itu iki. Itu ses.
মাননীয় অধ্যক্ষ মহোদয়, Question number 21. Karibuddin Borbuya. Absent. উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে। মন্ত্ৰী মহোদয়ৰ উত্তৰত কিমানখিনি কাম চলি আছে আৰু কিমানখিনি কাম চলিব এইখিনি লৈ সন্তুষ্ট, কিন্তু মোৰ কথা সাপ্লিমেন্টাৰীটো মই একেলগতে কৰি দি আছো আৰু এটাকিং হ'ব, ভাল কাম কৰি আছে, এটাক কৰি কি লাভ। এতিয়া যিবিলাক হেবিটেশ্যন সিরিয়াসলি মানে হেৰি কৈ আছে যে 20, 30, 10, 15 তেনেকুৱা হেবিটেশ্যন যিখিনি মিছ হৈছে সেইখিনিৰ কাৰণে গভৰ্ণমেণ্টে কিবা চিন্তা চৰ্চা কৰিছে নি? এক। দ্বিতীয় সাপ্লিমেন্টাৰী হ'ল মোৰ এটা স্কিমৰ এণ্ড পইণ্টত, সাপোজ দুই পাৰ্টত স্কিমৰ বোথ সাইড আছে 3 কিলোমিটাৰ 400 ফেমিলিজ সাপোজ বেনিফিচিয়ারিজ টার্গেট রাখিছে, তাত চাব 50টা পৰিয়াল লেফট সাইড এণ্ড ৰাইট সাইডৰ 25, 25, 50, 20টা 10টা 15টা তেনেকা পৰিয়ালত এণ্ড পইণ্ট লৈকে পানী এতিয়ালৈকে কমপ্লিটেড স্কিমতো বালকে গৈ নাপায়। তাৰ কাৰণটো কিবা ওলাইছে নি? কাৰণ এটা কমপ্লিটেড স্কিমত এভাৰেজ যদি মই পিএসসি হিচাপে গৈছিলো গোটেই সময়ত চাইছো 20% মোটামুটি পানী এণ্ড পইণ্ট লৈকে নাযায়। তাৰ কাৰণে কিবা গভৰ্ণমেণ্টে চিন্তা কৰিছে নি? এইটো মোৰ জানিব লগা আছে। এই দুটা Minister. মাননীয় অধ্যক্ষ মহোদয়, আমাৰ সন্মানীয় সদস্য ডাঙৰীয়াই যেটো কথা কৈছে যে 20 ঘৰৰ তলত, কাৰণ কেন্দ্ৰ চৰকাৰৰ জল জীৱন মিছন আঁচনিৰ যেতিয়া আমি ডিটেইল ডিপিআৰ বনাইছিলো বা আমাৰ গোটেই হেবিটেশ্যনসমূহ কাভাৰ কৰিছিলো, তেতিয়া 20 হাউচহোল্ডৰ তলৰ এৰিয়াবিলাক কেন্দ্ৰ চৰকাৰৰ জল জীৱন মিছন আঁচনিৰ অধীনস্থ হোৱা নাছিলে। য'ত মাত্ৰ 20 ঘৰতকৈ তলত মানুহ আছে তাত জল জীৱন মিছন আঁচনিৰে জড়িত কৰিব পৰা নাই। কিন্তু কেন্দ্ৰ চৰকাৰৰ আমি এই কথাটো আগ্ৰহ ৰাখিছিলো যে অসমৰ বহু এনেকুৱা ঠাই আছে য'ত খুব পাতল জনসংখ্যা আছে, তাত কৰাৰ প্ৰয়োজন আছে। এতিয়ালৈকে একো আমি সঠিক ডাইৰেকশ্যন কেন্দ্ৰ চৰকাৰৰ পৰা পোৱা নাই, কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নিৰ্দেশ এইটো আছে যে প্ৰথম আমাৰ এই কামখিনি হৈ যোৱাৰ পিছত যদি তেনেকে অলপ জনসংখ্যা কৰবাত ৰৈ যায়, হয়তো আমি এছঅপিডিৰ পৰা আমাৰ বা ৰাজ্য চৰকাৰৰ বাজেটৰ পৰা কৰাৰ পৰিকল্পনা কৰিব পাৰো। মুখ্যমন্ত্ৰী মহোদয় সেই আগ্ৰহটো ৰাখিছে। গতিকে আমি ভৱিষ্যতৰ দিনত প্ৰথম আমি 2024 চনত যি 67 লাখ পৰিয়ালক আমি জল জীৱন মিছন অধীনত সামৰি ল'ব বিচাৰো, সেই কামটো কৰি লওঁ। তাত হয়তো 20 ঘৰৰ তলত থকা জনসংখ্যা অলপ ৰৈ যাব, হয়তো 50,000, 1 লাখ জনসংখ্যা ৰ'ব। সেই জনসংখ্যাটো আমি তেতিয়া ৰাজ্য চৰকাৰে হয়তো এইটো বয় কৰি কৰিব পৰা ব্যৱস্থা হ'ব পাৰে। দ্বিতীয়তে সদস্যগৰাকী যেটো কথা কৈছে যে কিছুমান স্কিমত শেষলৈকে পানীৰ ফোৰ্স বা পানী ঠিকমতে পোৱাৰ অসুবিধা এটা আছে। ইয়াত এটা কথা হৈছিলে, যেতিয়া আমি প্ৰথম অৱস্থাত কাম কৰিছিলো তাত যি হাইড্ৰলিক সাৰ্ভে বা যি ধৰণৰ ডিপিআৰ এজেন্সিসমূহে কাম কৰিব লাগিছিল, তাত অকমান খুব দৌৰা দৌৰিকৈ কাম কৰাৰ কাৰণে এই ধৰণৰ প্ৰব্লেম এটা হৈছে যে শেষলৈকে, কাৰণ হাইড্ৰলিক সাৰ্ভে হ'ব লাগে, তাত পানীৰ গ্ৰেডিয়েণ্টটো কোনফালে ক'ত যাব, ঠিকে পানীৰ ফোৰ্সটো থাকিবনে নাই, এইবিলাক চাব লাগিছিল। হয়তো ডিপিআৰ এজেন্সিবিলাকে তাত কৰবাত অকমান ভুল কৰিছিল, সেইকাৰণে আমাৰ কৰবাত এই অসুবিধাটো আহিছে। তাৰপিছত আমি ৰেট্ৰফিটিং মানে এক্সটেনশন হিচাপে আমি এইবিলাক কাম কৰিছিলো। ৰেট্ৰফিটিঙৰ সেই কামবিলাকত আমি এক্সটেনশন কাম কৰি কিছু পৰিমাণে তাৰ সমস্যা সমাধান হৈছে, কিন্তু 100% সমস্যা সমাধান হোৱা বুলি মই নকওঁ। কিন্তু আপোনালোকে এতিয়া যিখিনি নতুনকৈ ৰেট্ৰফিটিঙৰ এক্সটেনশন আমি কৰিছো, তাত হয়তো এই সমস্যাবিলাক সমাধান হৈ যাব। কিছু পৰিমাণে ৰৈ যাব পাৰে, সেইখিনি ৰলে তাৰ বিহিত ব্যৱস্থা কেনেকে হ'ব পাৰে সেই সময়ত আমি চিন্তা কৰিব লাগিব। আৰু মই ভাবো যে এই সমস্যাবিলাক চৰকাৰৰ দৃষ্টিগোচৰ বা আমাৰ বিভাগৰ দৃষ্টিগোচৰ, এটা সমস্যা সমাধানৰ কাৰণে আমি ব্যৱস্থা নিশ্চয়কৈ ল'ম। ধন্যবাদ। Question number 22, Sri Tejas Gwala. Honorable Minister. উত্তৰসমূহ সদনৰ মজিয়াত দিয়া আছে। অধ্যক্ষ মহোদয়, মই বিচৰা প্ৰশ্নসমূহৰ উত্তৰ আৰু তথ্যসমূহ পাইছোঁ, ধন্যবাদ জনাইছোঁ মন্ত্ৰী ডাঙৰীয়াক। এই দুটা কথা মই জানিব বিচাৰোঁ যে পঞ্চায়ত আৰু গ্ৰাম্য উন্নয়ন বিভাগে সকলো গাঁৱৰ দুখীয়াতকৈ দুখীয়া মানুহৰ কাম কৰি আছে, আৰু এইকাৰণে পঞ্চায়তত যিখিনি মেন পাৱাৰ লাগে, সচিব, GRS, GPC, এতিয়াও দুলীয়াজান সমষ্টিত বহুত কম আছে, ডুৱেল চাৰ্জত আছে, যাৰ কাৰণে কামবিলাক কৰিব পৰা নাই।
এই ছেক্ৰেটাৰী GRS GPC কেতিয়া এপইণ্টমেণ্ট কৰিব আৰু দ্বিতীয়তে হ'ল শহীদ কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চনৰ কাম চলি আছে নেকি নে বন্ধ হ'ল কাৰণ মই যোৱা 3 বছৰ ধৰি আবেদনবিলাক দিছোঁ এতিয়ালৈকে হোৱা নাই আৰু পঞ্চায়তবিলাকত যেহেতু গোটেই অনলাইন সিস্টেম হৈছে নেট বহুত দুৰ্বল আছে নেটবিলাক সক্ৰিয় কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব নেকি Honorable Minister. অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে আমাৰ বিভাগত যিসমূহ পদ আমাৰ খালী আছে বিশেষকৈ আমাৰ পঞ্চায়ত ছেক্ৰেটাৰীৰ পদ বহু আমাৰ খালী আছে আমি এইটো সকলোৱে জানো আৰু সেইখিনি ইতিমধ্যে নিযুক্তি দিয়াৰ কাৰণে ইতিমধ্যে আমাৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বোৰ্ডৰ লগত যোগাযোগ কৰা হৈছে আৰু ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বোৰ্ডে আগন্তুক দিনত অতি শীঘ্ৰে তেওঁলোকে পৰীক্ষা পাতি পেলাই আমাৰ GRS হওক বা পঞ্চায়ত ছেক্ৰেটাৰী হওক বা এইবোৰ টেক্স কালেক্টৰ এইবোৰটো দিব পাৰিব আৰু সৰ্বমুঠ এতিয়ালৈ আমাৰ বিভাগৰ পদ খালী হৈ আছে 1562টা খালী হৈ আছে আৰু এইখিনি সম্পূৰ্ণ হ'লে নিশ্চিত ৰূপত আমাৰ সেই অভাৱবোৰ দূৰ হ'ব বুলি মই আশাবাদী আৰু যিটো আমাৰ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চনৰ যিটো কথা ক'লে এইটো আসলে বন্ধ হৈ থকা নাই কাৰণ কিয় এইটো আজি কিছুদিন আগতে মই নিজে বজালি ব্লকত মই যিসকলে এতিয়াও পোৱা নাই 60 বছৰ পাৰ হৈ গৈছে তেওঁলোকক আমাৰ পঞ্চায়তৰ ছেক্ৰেটাৰীৰ জৰিয়তে আৰু পঞ্চায়তৰ প্ৰতিনিধিৰ জৰিয়তে মই সাৰ্ভে কৰাই পেলাই মই তাতে মাতিছিলোঁ আৰু মাতি পেলাই মই দুদিনত মই 1062 জন মানুহক মই বৃদ্ধ পেঞ্চনৰ ব্যৱস্থা কৰাই দিছোঁ আৰু এইটোৰ কাৰণে জিলাৰ যিগৰাকী CEO আছে আৰু বিডিঅ'ৰ লগত যোগাযোগ কৰি আপোনালোকে যদি সেইখিনি কাম কৰে নিশ্চিত ৰূপত আমাৰ যিসকল বৃদ্ধ মানুহ আছে তেওঁলোকক এটা সেৱা কৰা হ'ব আৰু এইটো বন্ধ হৈ থকা নাই এইটো অনগোয়িং আছে গতিকে মই আজি সদনৰ মজিয়াত সমগ্ৰ বিধায়কসকলক আহ্বান জনাইছোঁ যে আপোনালোকৰ অঞ্চলত থকা তেনেকুৱা যিসকল 60 বছৰৰ পাৰ হৈ গৈছে তেওঁলোকক নিজে অলপ ইনিচিয়েটিভ লৈ পেলাই যদি মাতি আনি চাহ একাপ খুৱাই দিলে আৰু 2 দিন বা 3 দিনত তাতে অন দ্য স্পট তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন হৈ যাব গতিকে এইটো বন্ধ হোৱা নাই এতিয়াও আৰু নেটৰ সমস্যাটো ক'ৰবাত আছে এইটোতো বিষয়টো মোৰ অন্তৰ্গত নহয় আগন্তুক দিনত নিশ্চিত হ'ব এইটো কেশৱ মহোদয় ডাঙৰীয়াৰ আলোচনা কৰিম ধন্যবাদ শ্ৰী বিশ্বজিৎ ফুকন অধ্যক্ষ মহোদয় MG এনৰেগাৰ যিবিলাক কাম চলি আছে এই কামবিলাকৰ জৰিয়তে আমাৰ গ্ৰাম্যাঞ্চলৰ লোকসকলক 100 দিনৰ কৰ্মদিন দিব বিচৰা হৈছে কিন্তু বিভাগৰ শেহতীয়া এটা নিৰ্দেশনা আমি দেখিছোঁ যিটো নিৰ্দেশনাৰ জৰিয়তে পঞ্চায়তসমূহক প্ৰতিখন পঞ্চায়তক মাত্ৰ 20টা অনগোয়িং কামৰ কাৰণে পাৰমিশন দিছে এতিয়া একোখন পঞ্চায়তত ধৰি ললো অলৰেডি 70টা বা 80টা কাম চলি আছে সেই কামবিলাকৰ সম্পূৰ্ণ হোৱাৰ পাছতো মেটেৰিয়েলছৰ বিল কৰবাত মেটেৰিয়েলছৰ বিলটো এনেকুৱা হয় যে কামটো শেষ হ'ল অকল তাত যিখন ফলক লগাইছে ফলকখনৰ 2000 বা 3000 টকা দিয়া নাই গতিকে মেটেৰিয়েলছৰ বিল নিদিয়াৰ কাৰণে ইনকমপ্লিট বুলি দেখুওৱা হৈছে বা অনগোয়িং কাম বুলি দেখুওৱা হৈছে এনেধৰণে কামবিলাক চলি থকাৰ সময়ত 20টা অনগোয়িং কাম মেক্সিমাম লিমিট কৰি দিয়াৰ ফলত পঞ্চায়তসমূহত MG এনৰেগা কামৰ স্থবিৰতা আহিছে এই 20টা লিমিট কিয় কৰি দিয়া হ'ল আৰু মেটেৰিয়েলছৰ পেমেণ্টসমূহ কিয় দিয়া নাই কেনেদৰে আগবঢ়াব পৰা হয় মই মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ Honorable Minister. ইতিমধ্যে মইতো আমাৰ মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ দিব লাগিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ দিব লাগিব যে আমি যদি MG এনৰেগাৰ যদি কথা চাওঁ আমি তেতিয়াহ'লে দেখিছোঁ যে 21-22 চনত আমি 9,15,95,000 মানুহক আমি জব কাৰ্ডৰ জৰিয়তে কৰ্মদিনৰ কাম দিছোঁ আমি আৰু এইবাৰ যদি চলিত বৰ্ষত এই চলিত বৰ্ষটো আমি 7,09,54,000 আমি মেণ্ডেজ পাৰ্চেণ্টেজ আমি ইতিমধ্যে প্ৰভাইড কৰিছোঁ আৰু এইটোৰ জৰিয়তে নিশ্চিত ৰূপত সেই দুখীয়া যিসকলে জব কাৰ্ডধাৰী আছে জব কাৰ্ডধাৰীসকলে উপকৃত হৈছে আৰু বাকী আমি এনেকুৱাও কৈছোঁ যে আমি বাগান অঞ্চলত মই যেতিয়া ৰিভিউ কৰিবলৈ যাওঁ মই অকল জিলাত ৰিভিউ নকৰোঁ মই পঞ্চায়ততো মই ৰিভিউ কৰোঁ আৰু বাগান অঞ্চলত যিহেতু সকলো বনোৱা তাতে গতিকে সেই বনোৱাসকলে যিহেতু 3 মাহ কাম নকৰে সেইখিনি সময়ত যাতে আমি মেণ্ডেজ দিব পাৰোঁ তাৰ কাৰণে মই নিজে বিডিঅ'সকলক পঞ্চায়ত ছেক্ৰেটাৰীসকলক ঘৰে ঘৰে গৈ পেলাই অন্ততঃ প্ৰতি ঘৰৰ অন্ততঃ এটাকৈ অন্ততঃ মানুহে যাতে জব কাৰ্ড থাকে আৰু তেতিয়া বছৰেকত তেওঁলোকে 22,000 টকা অন্ততঃ বছৰেকত তেওঁলোকে পাব এডিশ্যনেল টকা পাব গতিকে মই সেইকাৰণে মই আপোনালোককো আহ্বান জনাইছোঁ যে যিসকল তেনেকুৱা মানুহ আছে তেওঁলোকে যিসকলে এতিয়াও জব কাৰ্ডৰ লগত লিংকেজ কৰা নাই
সেইসকল লিংকেজ কৰাই দি পেলাই যাতে কৰ্মদিন যাতে দিব পাৰোঁ। মন্ত্ৰী মহোদয়, মই 20টা কামৰ কথাটো সুধিছোঁ, তাৰ উত্তৰটো বিচাৰিছোঁ। 20টা কাম কিয় অনগোয়িং কাম কৰিছে তাৰ উত্তৰটো দিয়ক। 20টাতকৈ কিয় বেছি কৰিব নোৱাৰে? আপুনিচোন বেলেগ উত্তৰ দি দিলে। বেছি কাম আমি কৰিব নোৱাৰি। আমাৰ ৰিপ্লাই এইটো ক'ব লাগে। না না এতিয়া না যোৱা বছৰ গোটেই ভাৰতবৰ্ষৰ ভিতৰত অসমে কনফিউজন কৰিব নালাগে। কম কাম দিছে। অনাৰেবল মেম্বাৰ, গোটেই ভাৰতবৰ্ষৰ কনফিউজন কৰিব নালাগে। ন্যূনতম কাম সাপ্লিমেণ্টাৰী দিছে। কুৱেশ্যনটো ৰিপ্লাই কৰিবলৈ দিয়ক। বেলেগ উত্তৰ দি আছে তেখেতে। আমি কি হৈছে পঞ্চায়তত আমি কাম দেখাব নোৱাৰি বিকজ অফ দ্যাট মেটেৰিয়েলছৰ কাম নোহোৱাৰ কাৰণে এনেকা হৈছে আজি চাওক, অখিল গগৈ ডাঙৰে ভুল কৰিব পাৰে, প্লিজ অখিল গগৈ ডাঙৰে ভুল কৰিব পাৰে। নাই নাই সাপ্লিমেণ্টাৰী ডাঙৰীয়া নহয়, আপুনি তেখেতৰ উত্তৰটো দিয়ক। সাপ্লিমেণ্টাৰী এইফালে নালাগে, আপুনি কিয় ভুল এইফালে চাব নালাগে। মেটেৰিয়েলছৰ প্লিজ সাইলেণ্ট প্লিজ। মেটেৰিয়েলছৰ যিসমূহ পে'মেণ্ট আছিলে আৰু এই কথাষাৰ তেওঁ যিটো কথা কৈছে, চাইনবোৰ্ডৰ যিটো কথা কৈছে, এই কথাটো কোৱাৰ পিছতে মই ইতিমধ্যে আমাৰ বিভাগৰ কথা জনাইছিলোঁ যে এনেকুৱাকৈ 3,000 4,000 টকা কামৰ কাৰণে কামবোৰ অনগোয়িং হৈ আছে। গতিকে মেটেৰিয়েলছৰ পে'মেণ্টসমূহ অতি শীঘ্ৰে দিব লাগে। আৰু ইতিমধ্যে আমাৰ মেটেৰিয়েলছৰ পে'মেণ্টৰ ইতিমধ্যে আমি ৰিলিজ কৰি দিছোঁ। আৰু যিসকলে ব্লকত আপোনালোকে ইয়াৰ পৰা যোৱাৰ পিছত যদি যিসকল ব্লকে পোৱা নাই, আপোনালোকে মোৰ লগত যোগাযোগ কৰিব। কিয় পোৱা নাই, হয়তো ৱেষ্ট নিমিলিব পাৰে, সেইটো এটা হ'ব পাৰে, কিন্তু মেটেৰিয়েলছৰ বিল ইতিমধ্যে আমি এৰি দিলোঁ। দ্বিতীয় কথা হৈছে কি, যিটো 20 দিনৰ যিটো কাম, এই 20 দিনৰ কামটো এইটো আমাৰ ডাইৰেকশ্যন 20টা আঁচনি 20টা আঁচনি 20টা নাই নাই, তেখেতে সুধিছে 20টা স্কিম কিবা ফিক্স আছে। ফিক্স আছে। এইটো আমাৰ ডাইৰেকশ্যন নহয়, এইটো MGNREGAৰ জৰিয়তে এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ডাইৰেকশ্যন। এইটোতো আমি যিহেতু MGNREGA যিহেতু এখন এক্ট এখন, গতিকে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যিটো ডাইৰেকশ্যন দিয়ে, সেই ডাইৰেকশ্যনৰ অধীনতে আমি কামবোৰ কৰি আছোঁ। ঠিক আছে। কুৱেশ্যন নম্বৰ 23 শ্ৰী আব্দুল বাতিন কণ্ডকাৰ। সময় গ'ল অনাৰেবল মিনিষ্টাৰ। কোনটো? নহয় নহয়, ছাপ্লিমেণ্টাৰীটো আমি নিয়ম কৰি লৈছোঁ ন, এটা সময় এটা কুৱেশ্যনতে গৈ থাকিব। নাই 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 নাই, অনাৰেবল মিনিষ্টাৰ, অনাৰেবল মিনিষ্টাৰ, নাই নাই সেইটো নহয়, মানে সময়ৰ কথা নালাগে, সেইটোত নালাগে নালাগে। আৰে চবতে দিছ ইজ নট এ ডিবেট, এটা ডিবেট নহয় না। আপুনি অনাৰেবল মিনিষ্টাৰ, অনাৰেবল মিনিষ্টাৰ, এইটো ৰেকৰ্ডত নাযাব, ৰেকৰ্ডত নাযাব। তেখেতে যিটো কৈছে ৰেকৰ্ডত নাযাব। অনাৰেবল মিনিষ্টাৰ, অনাৰেবল MLA ছাপ্লিমেণ্টাৰী কৰক। আৰে আপুনি বহক ন, আপুনি ছাপ্লিমেণ্টাৰী কৰক। আরে আপনি কোয়েশ্চন করক না, আপনি কোয়েশ্চন করক। আপনি প্লিজ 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 ডোন্ট বিহেভ লাইক দ্যাট। তেনেকুৱা ব্যৱহাৰ কৰিব নালাগে হাউচত, সদনত। কৰ কালচাৰ এইবিলাক, কৰ সংস্কৃতি? বিধানসভাত তেনেকুৱা ধৰণৰ যি মন যায় বকি থাকিব। ইউ প্লিজ সিট ডাউন, ইউ প্লিজ টেক ইউৰ সিট, ইউ প্লিজ টেক ইউৰ সিট, ইউ প্লিজ টেক ইউৰ সিট, ইউ প্লিজ টেক ইউৰ সিট। You are suspended for the day. Please, Marcel. বিধানসভা কোনো এজন সদস্যৰ কাৰণে ডিস্ট্ৰাক্টেড হ'ব নোৱাৰে। No. Honorable member. সন্মানীয় অধ্যক্ষ মহোদয়, কথাৰ কথা সাসপেনশন কৰিব নোৱাৰে। সন্মানীয় অধ্যক্ষ মহোদয়, আমি ৰাইজৰ হৈ আহিছো, ব্যক্তিগত কাৰণত অহা নাই স্যাৰ। সন্মানীয় অধ্যক্ষ মহোদয়, এই কথাটো ভাল হোৱা নাই স্যাৰ। বস্তুটো কেঁচা ঘৰৰ সংশোধিত সংখ্যা অনুসৰি বঙাইগাঁও জিলাত এক বৃহৎ সংখ্যক হিতাধিকাৰী ৰিমাণ্ডত আছে আৰু এই ৰিমাণ্ডত থকা হিতাধিকাৰীসকলৰ মাজত একাংশ হিতাধিকাৰী যোগ্য হিতাধিকাৰী, মানে ইলিজিবল বেনিফিচিয়াৰী। সেই ইলিজিবল বেনিফিচিয়াৰীসকলক আপুনি কৰক। নাই নাই, আপুনি অনাৰেবল মেম্বাৰ। অধ্যক্ষ মহোদয় ক'বলৈ দিয়ক তেখেতক। তেখেতসকলে কিয় হুলস্থুল কৰি আছে? অধ্যক্ষ মহোদয় এইটো কণ্ট্ৰল কৰক। কৰিব পাৰে, মই কুৱেশ্যনটো কৰি পেলাই ওলাই যাম। কৰিব যোগ্য বেনিফিচিয়াৰীসকলক মানে ৰিমাণ্ডৰ পৰা ৰিভাইভ কৰাৰ কাৰণে গাঁও সভা পাতি গাঁও পঞ্চায়তসমূহে জিলা পৰিষদলৈ তালিকা পঠাইছে। সেই তালিকা পঠাৰ পিছত এতিয়ালৈকে সেই ৰিমাণ্ডত থকা যোগ্য বেনিফিচিয়াৰীসকলক, ইলিজিবল বেনিফিচিয়াৰীসকলক ৰিভাইভ কৰা হোৱা নাই। তো আমাৰ মন্ত্ৰী মহোদয় বঙাইগাঁও জিলাৰ গাৰ্জিয়ান মিনিষ্টাৰো হয়, তেখেতসকলে
তেখেতে নিশ্চয় বিচাৰিব যে এজনো যোগ্য ইলিজিবল মানে বেনিফিচিয়াৰী যাতে বাদ নপৰে তাৰ কাৰণে তেখেতে কি ব্যৱস্থা ল'ব সেইটো জানিব বিচাৰিছোঁ। আৰু ইতিমধ্যে ৰিভাইভৰ কাৰণে জিলা পৰিষদলৈ গাঁও সভা পাতি পেলাই গাঁও পঞ্চায়তে লিখিছে আৰু একাংশ বেনিফিচিয়াৰী কেঞ্চেল হৈছে। তেখেতসকলৰ কি হ'ল, পকী ঘৰৰ ঠাইত আমাৰ জিঅ'টেক কৰা বিষয়াসকল ইমান এক্সপাৰ্ট নহয়, পকী ঘৰৰ ঠাইত তেওঁলোকে বা কেঁচা ঘৰৰ ঠাইত পকী ঘৰত টিপা মাৰি দিলে, তেওঁলোক বাতিল হৈ গ'ল, ছিষ্টেমত বাতিল হৈ গ'ল। সেই বাতিল যোগ্য বেনিফিচিয়াৰী যাতে এজনৰ ৰিমাণ্ডত নাথাকে বা বাতিল হৈ নাযায় তাৰ কাৰণে মন্ত্ৰী মহোদয়ে কি পদক্ষেপ ল'ব সেই বিষয়ে মই জানিব বিচাৰিছো। আৰু ইতিমধ্যে জিলা পৰিষদলৈ লিষ্ট পঠোৱা হৈছে ৰিভাইভেলৰ কাৰণে জিপিৰ পৰা। অধ্যক্ষ ডাঙৰীয়া, PMOৰ যিটো বিষয়, এই বিষয়টো আচলতে মানে আমি যদি বিশ্লেষণ কৰোঁ তেতিয়াহ'লে আমাৰ নিজৰে অকণমান লাজে লাগিব। এইকাৰণে কৈছোঁ মই যে আমাৰ যিটো 2011 চনৰ যিটো ছাৰ্ভে, এই ছাৰ্ভেৰ মতে আমাৰ হাউচ হোল্ড আছিলে আমাৰ 60 লাখ হাউচ হোল্ড আছিলে। আৰু এই 60 লাখ হাউচ হোল্ডৰ ভিতৰত আমি ইতিমধ্যে 52% মানুহক, কাৰণ আধা মানুহক ইতিমধ্যে ঘৰৰ কাৰণে তালিকাভুক্ত কৰিছোঁ। আৰু এই তালিকাভুক্ত কৰাৰ পিছত এতিয়াও বহু মানুহ আহি পেলাই কয় যে মোৰ ঘৰ নাই ঘৰ নাই, কিন্তু 2011ত যিহেতু তেওঁলোকৰ ছাৰ্ভেত সেই সময়ত তেওঁলোকৰ নাছিলে বা নতুনকৈ তেওঁলোকৰ হয়তো পৰিয়াল বিভাজন হৈছে। আমাক ভাৰত চৰকাৰে সোধে যে অসম ইমান দুখীয়া ৰাজ্য আছিল নে যে আমি 50% ঘৰ আমি দিবলগীয়া হৈছে, তাৰমানে গাঁৱত কোনো ঘৰে নাছিল নেকি? গতিকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ যি ঘৰ, সেই ঘৰ ইতিমধ্যে আমি আমাৰ অসমত ইতিমধ্যে আমি 8 লাখ ঘৰ ইতিমধ্যে 8,24,000 ঘৰ ইতিমধ্যে আমি সম্পূৰ্ণ কৰিছোঁ। আৰু আপোনাৰ বঙাইগাঁও জিলাত ইতিমধ্যে অল্ড যিটো PWL আছিলে, তাত আছিলে গৈছে বাদ পৰা বুলি। এতিয়া ধৰক এটা পৰিয়ালৰ হয়তো 4টা ঘৰ ভাগ হৈ গ'ল। এতিয়া সেইসকলে ৰিমাণ্ডত থকাখিনি ছাৰ, ৰিমাণ্ডত থকাৰ মাজত যিখিনি ইলিজিবল গাঁও সভা পাতি গাঁও পঞ্চায়তে ইতিমধ্যে জিলা পৰিষদলৈ পঠাই দিছে, তেওঁলোকে ছাৰ যিটো এপিল কমিটি আছে তাৰ পৰাই এপ্ৰুভ কৰি দিলে হৈ যায়। আৰু ইলিজিবলখিনিহে পাব লাগে, যিখিনি যোগ্য হিতাধিকাৰী। এই প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰৰ আমি ইয়াতে এপ্ৰুভ কৰিবলগীয়া একো নাই। এইটো অনগয়িং ডেইলি যিমানখিনি আছে অলৰেডি সেইখিনি ভাৰত চৰকাৰে আমাক ইতিমধ্যে ৰিলিজ কৰি দিছে। আৰু বাকী কিছু আছে, যিখিনি বাকী আছে তাত যদি বঙাইগাঁও জিলাৰ যদি আছে মইতো চাই দিম সেইটো। হয়, ধন্যবাদ ছাৰ। আৰু এটা মানে কথা ক'ব বিচাৰিছোঁ, এই টিউটৰ যিসকল 10-12 হাজাৰ টকা দৰমহা পায়, 20 বছৰ 25 বছৰ প্ৰাইভেট মানে ভেঞ্চাৰ স্কুলত চাকৰি কৰি তেওঁলোকৰ বহুতৰে কেঁচা ঘৰ আছে, কিন্তু তেওঁলোকক এই যোগ্য বেনিফিচিয়াৰী হিচাপে ট্ৰিট কৰা হোৱা নাই। কিন্তু তেওঁলোকতো জীৱনত এটা পকী ঘৰ বনাব নোৱাৰিব। গতিকে আমি বিচাৰিছোঁ যে টিউটৰসকলক যিসকলে 10-12 হাজাৰ টকা দৰমহা পায়, 20-25 বছৰ ভেঞ্চাৰত কাম কৰি পেলাই চাকৰি পাইছে, তেওঁলোকক এলাউ কৰিব পৰা যাব নেকি? অধ্যক্ষ ডাঙৰীয়া, যিহেতু ইতিমধ্যে আমাক ভাৰত চৰকাৰে চেংচন দিছে, আমাক 18,32,770টা ঘৰ আমাক চেংচন দিছে। আৰু চেংচন দিয়াৰ ভিতৰত আমি 8,08,798টা ঘৰ ইতিমধ্যে আমি কমপ্লিট কৰিলোঁ, সম্পূৰ্ণ কৰিছোঁ। আৰু আমাৰ যিখিনি কনষ্ট্ৰাকশ্যন হৈ আছে আমাৰ 10,24,000 ঘৰ কনষ্ট্ৰাকশ্যন হৈ আছে। আৰু বাকী যিখিনি পাবলগীয়া আছে, যিখিনি আছে আমি ভাৰত চৰকাৰক জনাইছোঁ যে আমি পাবলগীয়াখিনি আমাক দিয়ক। ভাৰত চৰকাৰে আজি কিছুদিন আগতে আমাক 3,80,000 নতুনকৈ আমাৰ আৱাস প্লাছত ঘৰ দিছিলে। আৰু তেতিয়া আমি পুনৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আহ্বান জনাইছিলে, আমিও আহ্বান জনাইছিলোঁ। আমাক তেওঁলোকে জনাইছে যে পূৰ্বতে যিমানখিনি ঘৰ চেংচন হ'ল সেইখিনিতো এটলিষ্ট আগতে আপোনালোকে কমপ্লিট কৰি লওক। আৰু সেইখিনি কমপ্লিট কৰাৰ পিছত আগন্তুক দিনত ভাৰত চৰকাৰে এই বিষয়টো বিবেচনাধীন হৈ আছে বুলি আমাক জনাইছে। থেংক ইউ। ৰফিকুল ইছলাম হ'ব। মাননীয় অধ্যক্ষ মহোদয়, PMAৰ ঘৰ বহুত মানুহৰ ঘৰ কমপ্লিট হৈছে, তাতে আপোনাৰ জব কাৰ্ডৰ যিটো মেণ্ডেট পাব লাগে, বৰপেটা জিলাকে আদি কৰি বহুত জিলাত সেইসকলে পইচাখিনি পোৱা নাই। কিছু পাইছে আৰু যথেষ্ট সংখ্যকে এই পইচা পোৱা নাই। মেণ্ডেটৰ যিখিনি পইচা মানে পাব লাগে
সেই পইচাখিনি পোৱা নাই অতি সোনকালে পইচাখিনি মুকলোৱাৰ ব্যৱস্থা কৰিব Honorable লাগে। Minister. মই স্যাৰ এটা কথা সংলগ্ন কৰিছোঁ মন্ত্ৰী মহোদয় এটা কথা কৈছে যে আমি 50% ঘৰ দিছোঁ তো 50% তেনেকুৱা নাই নেকি দুখীয়া 85% তো আমি চাউল দালি দি আছোঁ সেইসকলক দুখীয়া বুলি ট্ৰিট কৰি আমাৰ মোদী ডাঙৰীয়া এক্সটেণ্ড কৰিলে যে আৰু এই বছৰো দিয়া হ'ব YMP ইলেকশ্যনৰ আগলৈকে গতিকে হয় সেইসকল দুখীয়া মানুহ আছে কিন্তু 5-10 হাজাৰৰ ঘৰ 3 পাত থকাৰ কাৰণে আগতে আলোচনা হৈছিল সেইসকলক কিন্তু সন্নিবিষ্ট কৰা হোৱা নাই বহুত দুখীয়া মানুহ মগনীয়া মানুহ সেইসকলৰ লিষ্টৰ পৰা বাদ পৰিছে যদি সঠিকভাৱে সাৰ্ভে কৰা হয় সেইসকলৰ মাত্ৰ খালি টিনৰ বেৰা থকাৰ কাৰণে এই ঘৰবিলাক কেনসেল হৈছে গতিকে ইয়াৰ আগতে মন্ত্ৰী মহোদয় কৈছিল দিল্লীৰ লগত কমিউনিকেট কৰিব আকৌ এবাৰ কমিউনিকেট কৰি যেহেতু আমাৰ অসমত খেৰৰ ঘৰ বুলি পাবলৈ নাই সেই মানুহখিনি যাতে সন্নিবিষ্ট হয় ইয়াৰ কাৰণে ব্যৱস্থা কৰিব লাগে মন্ত্ৰী মহোদয় অধ্যক্ষ ডাঙৰীয়া তেখেতে যেহেতু সন্মানীয় বিধায়কগৰাকীয়ে মানে PMR MGNৰেগাৰ ঘৰৰ কথা কৈছিলে ইতিমধ্যে মই আপোনালোকৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছোঁ 2018 চনৰ পৰা আমাৰ এতিয়ালৈ আমি MGNৰেগাৰ বাবদত আমি টকা পাইছোঁ 9,282 কোটি 9,282 কোটি টকা ইতিমধ্যে অসমত MGNৰেগাৰ বাবদত আমাৰ অসমৰ ৰাইজে টকা পাইছে এইটো একেবাৰে সহজ টকা নহয় কিন্তু আৰু মেটেৰিয়েলছটো ধৰা নাই ইয়াতে অকল ৱেজত আৰু ইয়াৰ লগত যেহেতু এতিয়া 95 দিন যেহেতু আমাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাত যেহেতু আমাৰ আছে গতিকে তেওঁলোকে নিশ্চিত হৈ পাব মই আপোনালোকক এটা মই বিনম্ৰতাৰে আহ্বান জনাম বহু বেনিফিচিয়াৰী আছে এনেকুৱা যে আমাৰ MGNৰেগাৰে হওক বা PMY তেওঁলোকৰ এতিয়াও আধাৰ লিংকেজটো হোৱা নাই আধাৰ লিংকেজটো হোৱা নাই মানে কি বেংকৰ লগত তাৰমানে তেওঁ যেতিয়া একাউণ্ট খুলিছিলে ধৰক এপেক্স বেংকত একাউণ্ট খুলিছিলে খোলাৰ পিছত এতিয়া যদি টকাটো গৈছে ধৰক ষ্টেট বেংকত গৈছে বা তেওঁৰ অন্য এটা একাউণ্ট দিছে অন্য একাউণ্ট দিয়াৰ ফলস্বৰূপে কি হৈছে তেখেতে সেই টকাটো তেওঁ মানে ৰিলিজ কৰিব পৰা নাই গতিকে এই ক্ষেত্ৰত আপোনালোকে সন্মানীয় বিধায়কসকলে সেই বেনিফিচিয়াৰীসকলক যদি অলপ সহায় কৰি দিয়ে বহুত লিংক হোৱাৰ পিছতো বহুতে পোৱা নাই আকৌ অটোমেটিকলি এইটো সিস্টেমত ল'ব লাগিব সেই সিস্টেমত লোৱা নাই আধাৰৰ লগত বেংকৰ লিংক হ'ল এটা বেংকৰ লগত আপোনালোকৰ যেটো পোৰ্টেলৰ লগত লিংক কৰিব লাগিব হেতু ডিপাৰ্টমেন্টে কৰিব লাগিব ইতিমধ্যে এই বস্তুটো সোনকালে কৰি পইচাখিনি ইতিমধ্যে আমি লিড বেংক মেনেজাৰক আমি জনাইছো যে যাতে এনেকুৱা যিসমূহ আছে বেংকত যাতে তেওঁলোকে কেম্প কৰি পেলাই বেংকত এখন এৱাৰনেছ কেম্প কৰি পেলাই আৰু বিডিঅ'সকলক আমি জনাইছো সেইসকল মানুহক মাতি পেলাই বেংক মেনেজাৰসকলক মাতি পেলাই এই সাৰ্ভিসটো প্ৰভাইড কৰাৰ কাৰণে কৈছো আমি আৰু আপুনি যেটো কৈছে যে যিসকলে ঘৰ পোৱা নাই আমি এইটো জানো যে আমি ইতিমধ্যে মই ক'লো যে 50% মানুহক ঘৰ দিছো অসমৰ বা ঘৰৰ কাম চলি আছে তাৰ মাজতে যিসকল প্ৰকৃত দুখীয়া ৰৈ গৈছে এই বিষয় লৈ পেলাই ভাৰত চৰকাৰৰ লগত আমি যোগাযোগ কৰি আছো ভাৰত চৰকাৰে যদি তাত যদি আমাক কম কৰি দিয়ে মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হিদিনা একাষাৰ মই কথা কৈছে এইটো আজি মোৰ মুখেৰে নকওঁ গতিকে আগন্তুক দিনত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজাকৈ তেওঁ আমাৰ অসম চৰকাৰৰ হৈ পেলাই এটা বিশেষ এটা উদ্যোগ গ্ৰহণ কৰি আছে সেইটো তেখেতে নিজে আগন্তুক দিনত আপোনাৰ জ্ঞাতাৰ্থে জনাব ধন্যবাদ কোয়েশ্চন নম্বৰ 24 শ্ৰীৰূপ সিং তেৰণ সাপ্লিমেন্টারি অধ্যক্ষ মহোদয় তাৰমানে মোৰ সমষ্টিত বথিৰাংশ যিটো সমষ্টিত JJM যিটো আঁচনিটো বৰ ক'বলৈ গ'লেতো বা সন্তুষ্ট হোৱা নাই সেইকাৰণে মই মোৰ তৰফৰ পৰা যি সুধিব জানিব বিচাৰোঁ কি এতিয়ালৈকে কিমান হাউচলৈকে পানী দিয়া হৈ গ'ল আৰু কিমান পৰিয়াললৈকে হাউচ কানেকশ্যন কৰা হৈ গ'ল যদি হোৱা নাই তেতিয়াহ'লে কেতিয়া হ'ব সেইটোকে জানিব বিচাৰোঁ মাননীয় অধ্যক্ষ মহোদয় ইতিমধ্যে উত্তৰত কোৱা হৈছে যে 9,511টা পৰিয়ালক পানী যোগান কৰা হৈছে আৰু 51,673টা পৰিয়ালক লক্ষ্যত আছে সেইখিনিও আপোনাৰ হাউচহোল্ড হ'ব ইতিমধ্যে কাম আৰম্ভ হৈছে আমাৰ অটোনমাস ডিস্ট্ৰিক্ট কাউন্সিলৰ কাৰ্বি আংলঙত তাত এনেকুৱা এটা পৰিৱেশ আছিলে যে একজন মানুহৰ হাউচহোল্ডত দিবৰ কাৰণে এক্সপেণ্ডিচাৰ 2 লাখ টকা ক্ৰছ কৰি যায় যেটো ভাৰতবৰ্ষৰ কতোৱে ইমান 2 লাখ 2.5 লাখ 3 লাখ টকা লয় কাৰণ বহুত দূৰত ঘৰ স্প্ৰিং সোর্স বিভিন্ন ধৰণৰ এখানে এক্সপেণ্ডিচাৰটো FSTC কষ্টটো বহুত বেছি আছিল কিন্তু আমি মাননীয় মোদী ডাঙৰীয়াক ধন্যবাদ দিব লাগিব যে প্ৰধানমন্ত্ৰী ডাঙৰীয়া অসমৰ প্ৰতি ইমানে সদয় যে যত 2 লাখ 2.5 লাখ টকা এককটা FSTC মানে এজন মানুহৰ ঘৰত কানেকশ্যন দিবলৈ খৰচ হওঁতেও সেইটো আমাক এলাও কৰিছে যাৰ কাৰণে এই আপোনাৰ যিখিনি ঘৰ হাউচহোল্ড আছে 51,673টা হাউচহোল্ড এইখিনি হাউচহোল্ডৰ ইতিমধ্যে আমি SLSC এপ্ৰুভেল হৈ গৈছে
খুব কম দিনৰ ভিতৰত আমি কিছু পৰিমাণে অৰ্ডাৰো দিছোঁ খুব কম দিনৰ ভিতৰত এই কামসমূহ আগবাঢ়ি গৈ থাকিব আৰু আপোনাৰ এৰিয়াৰ মোটামুটিকৈ 100% FHTC বা 100% হাউচ হোল্ডে 2024 চনৰ ভিতৰত কভাৰ হ'ব বুলি আমাৰ বিশ্বাস আছে তাৰ লগে লগে আমি আৰু এটা কথা সদনৰ জ্ঞাতাৰ্থে জনাই থক যে বহু সময়ত বহু সদস্যৰ কোৱেশ্যন আহি থাকে বা বিভিন্ন সংবাদ মাধ্যমত আমি দেখি থাকো যে জল জীৱন মিছনৰ কাম অন্য ৰাজ্যৰ তুলনাত কমকে হৈছে বা যোৱাকালি এখন পেপাৰত দেখিছো যে 50% বিলো হৈছে কিন্তু তেখেতসকলৰ জ্ঞাতাৰ্থে জনাই থওঁ যে আমি যিদিনাখন 2019 চনৰ 15 আগষ্টত জল জীৱন মিছন আৰম্ভ কৰিছিলো সেই সময়ত মাত্ৰ 1% মানুহে ভাৰত অসমত টেপ যোগে পানী পাইছিল স্বাধীনতাৰ 72 বছৰত 1% মানুহ আৰু আজি 3টা বছৰত আমি 45% মানুহক টেপ যোগে পানী দিব পাৰিছো গতিকে নিশ্চয়কৈ অন্য ৰাজ্যত যত 50% হৈছিল তেওঁলোকে 100% হৈছে 70% হৈছে তাক লৈ গৌৰৱ কৰিবলগীয়া নাই কিন্তু এখন ৰাজ্যই 1%ৰ পৰা 45% 3 বছৰত কৰিছে তাক লৈ আমাৰ কৰ্মকৰ্তা আমাৰ অভিযন্তাসকল আমাৰ বিভাগক ধন্যবাদ দিব লাগে যে 3 বছৰত আমি 45% লৈকে গলো আৰু 2024 চনত এই যিবিলাক ৰুৰেল হাউচ হোল্ড আছে একেবাৰে ভিতৰুৱা অঞ্চল যত 2 লাখ 2.5 লাখ টকা এককটা FHTCত খৰচ হয় সেইবিলাকৰ ইনক্লুড হৈছে গতিকে মই ভাবো 2024 চনৰ ভিতৰত আমি 100% লৈ যাব পাৰিম ধন্যবাদ কোৱেশ্যন নম্বৰ 25 শ্ৰী অখিল গগৈ অধ্যক্ষ মহোদয় মই প্ৰথমতে সাপ্লিমেন্টাৰীটো খুদাৰ আগতে উত্তৰটো আপোনাক দেখুৱাব খুজিছো কি উত্তৰ দিছে চাওকচোন মই সুধিছিলো কি উত্তৰ দিছে কি মই সুধিছিলো অসম চৰকাৰৰ ঘোষিত 1 লাখ নিবনুৱাৰ নিযুক্তি কেতিয়া সম্পূৰ্ণ হ'ব শাসকীয় দলৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি দিয়া অনুসৰি 31 মাৰ্চ 2022 ভিতৰত 1 লাখ নিযুক্তি দিব পৰা নাই কিয় উত্তৰটো কি দিছে চাওকচোন অসম চৰকাৰে ঘোষিত 1 লাখ নিবনুৱাৰ নিযুক্তি প্ৰক্ৰিয়া অব্যাহত আছে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পাছত পৰ্যায়ক্ৰমে নিয়োগৰ ব্যৱস্থা কৰা হ'ব অধ্যক্ষ মহোদয় বিত্ত বিভাগ আৰু সাপ্লিমেন্টাৰী কৰক এতিয়া বিত্ত বিভাগ আৰু সোশিয়েল ওয়েলফেয়াৰ সব এনেকুৱা পালমৰা উত্তৰ এতিয়া মোৰ সাপ্লিমেন্টাৰীটো আহিল এতিয়া মোৰ সাপ্লিমেন্টাৰীটো হ'ল যে 2021 চনৰ বিজেপি দলৰ যি ইস্তাহাৰ আছিলে সেই ইস্তাহাৰত যি 10টা তেওঁলোকে সংকল্প লৈছিলে তাৰ 8 নম্বৰ সংকল্পটোত কৈছিলে যে 2 লাখ চৰকাৰী চাকৰি দিয়া হ'ব এই চৰকাৰৰ দিনত চৰকাৰী শব্দটো চৰকাৰী তাৰে 1,31 মাৰ্চ 2022 ভিতৰত দিয়া হ'ব ব্যক্তিগত খণ্ডত 8 লাখ নিযুক্তি দিয়া হ'ব এতিয়া ৰাজ্যপালৰ ভাষণত আমাক যেটো ৰাজ্যপালৰ ভাষণ দিছিলে তাত ক'লে যে 10 মাৰ্চলৈকে 42,920টা চাকৰি দিলে আজি উত্তৰ মুখ যেটো দিছে তাত কৈছে যে 38,987টা চাকৰি দিলে ৰাজ্যপালৰ ভাষণৰ পাছত দিয়া উত্তৰত আগৰটোত ক'লে 41,920টা আজি ক'লে 38,987টা আৰু তাৰে আকৌ কিছু সংখ্যক কন্টেক্সুৱেল বুলিও ক'লে তাৰ পাছত মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ফটো লৈ এখন এডভাৰ্ট কিন্তু এটা সময়বিলাক তেখেতে দিয়াত আসলে তেখেতে এবাৰ ক'লে যে 25 মে এবাৰ কৈছে যে 2021 চন মই স্পষ্টভাৱে অধ্যক্ষ মহোদয় এই সদনত ক'ব বিচাৰিছো যে আমি প্ৰথম পৰ্যায়ত আমি এতিয়ালৈকে আমি প্ৰায় 41,000ৰ বেছি আমি নিযুক্তি সম্পন্ন কৰিছো অধ্যক্ষ মহোদয় অসমৰ নিচিনা এখন ৰাজ্য মজলীয়া ৰাজ্য য'ত স্বাধীনতাৰ 75 বছৰ পিছত ইমান বৃহৎ সংখ্যক নিযুক্তি স্বচ্ছভাৱে অধ্যক্ষ তেতিয়া হোৱা নাই দ্বিতীয় কথা মই হাউসত এটো কথা অধ্যক্ষ মই স্পষ্টভাৱে কৈছো যে অহা 10 মেৰ পৰা 20 মেলৈকে আৰু 40,000 নতুন নিযুক্তি অসমত প্ৰদান কৰা হ'ব অধ্যক্ষ তাৰ পিছত যিখিনি আমাৰ থাকিব অধ্যক্ষ মহোদয় সেই প্ৰক্ৰিয়া আমি অতি সোনকালে আমি সম্পন্ন কৰিম অধ্যক্ষ মহোদয় এইখন সদনতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল কাৰণ এই নিযুক্তি প্ৰক্ৰিয়াটো আমাৰ কাৰণে এটা প্ৰত্যাহ্বান আৰু লগতে শস্যৰ নিকা হ'ব লাগে অধ্যক্ষ মহোদয় কোভিডৰ সময়ত আপোনালোকে দেখিছিল যে কোভিড মহামাৰী হোৱাৰ পিছত এই নিযুক্তি প্ৰকল্পটো আমি প্ৰক্ৰিয়াটো কৰিবৰ কাৰণে আমাৰ কিছু অসুবিধা আহিছিল সেই কাৰণে আমি 6 মাহ অধ্যক্ষ মহোদয় আমি এই গোটেই প্ৰক্ৰিয়াটো আমি কৰিব নোৱাৰিলো কিন্তু আপোনালোকে দেখিছে অধ্যক্ষ মহোদয় পুলিচত আজি সম্পূৰ্ণ নিকাভাৱে আমি চাকৰি দিবলৈ সক্ষম হৈছো আজি বেটেলিয়নবিলাক সম্পূৰ্ণ নিকাভাৱে হৈছে অধ্যক্ষ মহোদয় হেলথত আজি নিকাভাৱে হৈছে শিক্ষা বিভাগত নিকাভাৱে হৈছে সেইটো অধ্যক্ষ মহোদয় সকলকে ডাঙৰ কথা যে এই নিযুক্তি স্বচ্ছ হৈছে নাই এই প্ৰক্ৰিয়া স্বচ্ছ হৈছে নাই এইটোৱে সকলকে ডাঙৰ কথা গতিকে হাউসত এইখিনি কথা মই কৈছো অধ্যক্ষ মহোদয় আমি যি প্ৰতিশ্ৰুতি দিছিলো সেই প্ৰতিশ্ৰুতি আকৌ আখৰে আখৰে পালন কৰা হ'ব এইখিনি কথাকে মই আপোনাক কৈছো
দ্বিতীয় ছাপ্লিমেণ্টেৰীটো হ'ল অভাৰলেপিঙৰ ওপৰত। অধ্যক্ষ মহোদয়, চৰকাৰে যিসকলক চাকৰি দিছোঁ বুলি কৈছে তাৰে কিছু পদ অভাৰলেপিং হৈছে। যেনেকৈ ধৰক আগতে LP স্কুলত চাকৰি কৰি আছিলে, এতিয়া ME স্কুলত চাকৰি পালে। এতিয়া আগৰ চাকৰিটো আকৌ খালী হৈ গুচি গ'ল। তো গতিকে সেইটো এটা এই চাকৰি দিয়াৰ কথাটোত আগৰ মানুহকে সেইটো দিলে। দ্বিতীয়তে অধ্যক্ষ মহোদয় মন্ত্ৰী ঢেৰ হৈ গ'ল এতিয়া। হ'ব আপুনি কোৱেশ্যন কৰিলে উত্তৰ দি আছে। প্লিজ সব মন্ত্ৰী কোৱেশ্যন কৰিবলৈ দিয়ক। আপুনি কোৱেশ্যনটো কৰক, আপুনি যি জানিব বিচাৰে। হয়, হ'ব প্লিজ ক'বলৈ দিয়ক। এতিয়া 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 চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে যি এতিয়া হৈ গ'ল, ইতিমধ্যে ইণ্টাৰভিউ হৈ গ'ল, তাত ক্লাছ 8 লেভেলৰ পোষ্ট আছিলে 9,600টা, ক্লাছ 10 লেভেলৰ পোষ্ট আছিলে 4,300 আৰু HS লেভেলৰ পোষ্ট আছিলে 2800টা, ড্ৰাইভাৰ লেভেলৰ পোষ্ট আছিলে 1100টা। এতিয়া এই গোটেইকেইটা পোষ্টতে গোটেইবিলাক বিভিন্ন একেজন নিবনুৱাই তাতে চাকৰিৰ কাৰণে ইণ্টাৰভিউ দিছে আৰু একেজনৰ নামেই গোটেইবিলাকত আহিছে। গতিকে এইটো এটা সাংঘাতিক ধৰণৰ এটা অভাৰলেপিং হৈছে। গতিকে এই অভাৰলেপিং যিটো হৈছে তাৰ ফলস্বৰূপে 40% পদত একেখিনি মানুহৰ নামে আহিছে। এতিয়া এতিয়া প্লিজ ক'বলৈ দিয়ক। এতিয়া অধ্যক্ষ মহোদয়, এই অভাৰলেপিংটো নাইকিয়া কৰিবৰ কাৰণে দুটা ব্যৱস্থা আছে। এক নম্বৰ ব্যৱস্থাটো হ'ল যে যিখন তালিকাত চাকৰি মানুহে বিচাৰিছে তাত প্ৰায়ৰিটি কোনটো চাকৰি তেওঁ বেছিকৈ প্ৰায়ৰিটি দিছে সেই প্ৰায়ৰিটি ভিত্তিত দিয়া। এক নম্বৰ, সেইটো ইয়াত উল্লেখ কৰা হোৱা নাই। 2 নম্বৰ বস্তুটো হ'ল যে এই যিখন ফাইনেল মেৰিট লিষ্ট আছে তাত এখন ৱেইটিং লিষ্টৰ ব্যৱস্থা কৰা, যাতে বেলেগ এটা পদ খালী থাকিলে সেইটোত আকৌ লগে লগে যাতে নিযুক্তি দিব পাৰে। তো এতিয়া যদি এই কামটো অভাৰলেপিঙৰ প্লিজ মন্ত্ৰী ডাঙৰীয়াই মানে উত্তৰ দিব। মোক উত্তৰটো আপুনি শুনক, মোক প্ৰশ্নটো কৰিবলৈ নাই আপুনি প্ৰশ্নটো কৰক। এইফালে শুনিব নালাগে, প্লিজ চাইলেণ্ট। অধ্যক্ষ মহোদয়, আপোনাৰ কুৱেশ্যনটো ৰাখক, আপোনাৰ কুৱেশ্যন। সেইকাৰণে এই অভাৰলেপিঙৰ ব্যৱস্থা নাইকিয়া কৰিবৰ কাৰণে মন্ত্ৰী মহোদয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে, এইটোৱে হ'ল মোৰ প্ৰশ্ন। অধ্যক্ষ মহোদয়, ইতিমধ্যে আচলতে এই গোটেই প্ৰক্ৰিয়াটো আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ এনালগাছ পোষ্ট ইন ক্লাছ 3 এণ্ড ক্লাছ 4 কৈছে। গতিকে ইয়াত নিযুক্তি প্ৰক্ৰিয়াটোত তেনেকুৱা ধৰণৰ অধ্যক্ষ মহোদয় কোনো ধৰণৰ অভাৰলেপিং হোৱা নাই। গতিকে এইখিনি কথা মই আপোনালোকক এই হাউচত ধন্যবাদ। নালাগে, বহুত সময় হৈ গ'ল। এতিয়া কুৱেশ্যন নম্বৰ 26 নালাগে কুৱেশ্যন নম্বৰ 26 আশৰাফুল মন্ত্ৰীৰ উত্তৰটোত আমি সন্তুষ্ট হোৱা উপায় নাই, এইটোৱেই উত্তৰ। কথা হৈছে মুখ্যমন্ত্ৰী নিজে কৈছিল গণি দিম, উত্তৰে হয় দিম বুলি এবছৰত কৈ পেলাই আজি গণিয়ে দিব দাদা, হিচাপ কৰি আপুনি আহিব এইখনত আপোনাক আমি গণি দিম। 2 বছৰ কৈছে মুখ্যমন্ত্ৰীয়ে কৈছিলে প্ৰথমতে অপজিশ্যন কৈছিলে এবছৰ আপোনাক 1 লাখ চাকৰি কুৱেশ্যন এনচাৰ আপোনালোকে বেলেগত কওক, সদনৰ সেইবোৰ কথা ক'ব নালাগে, সদনৰ সেইবোৰ ক'ব নালাগে। আশৰাফুল ডাঙৰীয়া আজি মন্ত্ৰী ডাঙৰীয়া কোনো প্ৰতিশ্ৰুতি পূৰণ কৰিব নোৱাৰিলে। 31 মাৰ্চ এবছৰৰ ভিতৰত 1 লাখ দিব নোৱাৰিলে, নিদিলেতো আপুনি ক'ব পাৰিব না পিছত, সেইটো স্বীকাৰ কৰিব লাগে চৰকাৰে। পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ অধীনত যদি আমি কাম কাজবিলাক সমূলি চাওঁ, দেখা যাব যে বিগত 4টা বিত্তীয় বৰ্ষৰ ভিতৰত আটাইতকৈ কম কাম, আটাইতকৈ দুৰ্বল কাম যদি হৈছে এইটো ফাইনেন্সিয়েল ইয়াৰত হৈছে। তেওঁলোকৰ MGNৰেগাৰ খৰচৰ শিতানটোই চাওক আৰু অন্যান্য ক্ষেত্ৰত এচিভমেণ্টৰ লিষ্টেই চাওক। আৰু পঞ্চায়ত বিভাগটো ওপৰৰ পৰা তললৈকে যে এই প্ৰব্লেমটো চলি আছে, এই কথাটো সদনত আজি উত্থাপিত হোৱা আটাইবোৰ প্ৰশ্ন বিশ্লেষণ কৰিলে স্পষ্টভাৱে দেখা যাব। মহোদয়, 2018 আৰু 19 চনত 2020 আৰু 21 চনত কেৱল চেঙা সমষ্টিৰ চেঙা ব্লকক 365 কাম চেংচন হৈছিল আৰু এই বছৰ মাত্ৰ 28টা কাম চেংচন হৈছে। মোৰ চেঙা সমষ্টিৰ গুমাফুলবাৰী ব্লকত 8টা কাম মাত্ৰ চেংচন হৈছে। 2021 আৰু 2022 চনৰ মাৰ্চ মাহৰ শেষৰটো দিনত যিসমূহ কাম চেংচন দিয়া হৈছিল, মন্ত্ৰী মহোদয় ভালকে জানে,
লাষ্ট মাৰ্চত যিখিনি কাম চেংচন দিয়া হৈছিল বৰপেটা ডিষ্ট্ৰিক্টত সেইসমূহ কাম কি কৰিলে স্কিমসমূহ ক্লোজ কৰিব পাৰিছেনে পাৰা নাই ডিপিআৰ ফ্ৰিজ হৈ থকাৰ কাৰণে স্কিমসমূহ ক্লোজ কৰিব পাৰা নাই গতিকে আমি আশা কৰিম যে সেইসমূহ ইম্পৰ্টেণ্ট কাম আছিল সেইসমূহ কাম খুলি দিয়ক আৰু এই বিভাগৰ অধীনত অন্ততঃ এনৰেগাৰ অধীনত গ্ৰামীণ পথ বা অন্যান্য উন্নয়নমূলক কাম কাজসমূহ যাতে নিয়াৰিকে চলে তাৰ এটা ব্যৱস্থা আৰু সুপৰামৰ্শ আজি সদনত দিব লাগে মহোদয় Honorable Minister. অধ্যক্ষ ডাঙৰীয়া তেখেতে এটা ভুল তথ্য দাঙি ধৰিলে গতিকে শুদ্ধ তথ্যটো আমি দিব লাগিব চৰকাৰী পক্ষৰ পৰা তেখেতে কৈছে যে সকলোতকৈ কম কাম হোৱা বুলি কৈছে অধ্যক্ষ ডাঙৰীয়া আমি যদি হিচাপ কৰোঁ তো 20-21 কথাই কৈছে 20-21 21-22 আৰু 22-23 22-23ত এই তিনিটা বছৰ মিলি পেলাই আমাৰ চৰকাৰখনে MGNৰেগাৰ জৰিয়তে আঁচনি লৈছে 1,04,207টা আঁচনি এইটো কম ডাঙৰ কথা নহয় কিন্তু সমগ্ৰ অসমত এই তিনিটা বছৰত আমি স্কিম লৈছোঁ আমি 1,04,207টা স্কিম আৰু তাৰে ভিতৰত ইতিমধ্যে আমি কমপ্লিট কৰিছোঁ প্ৰায় তিনিটা বছৰ মিলি পেলাই আমি প্ৰায় more than 50% আমি কমপ্লিট কৰিছোঁ যদি মই যদি বৰপেটালৈ যদি যাওঁ তোৰ যদি সমষ্টিত যাওঁ কমপ্লিটেড নাম্বাৰটো কওক না স্যার মই আছে জিলাৰ তথ্য মতে মই হোমৱৰ্ক কৰি আহোঁতো আপোনাৰ বৰপেটা জিলাখনত যদি চাওঁ বৰপেটা জিলাখনত আমি স্কিম লৈছিলোঁ আমাৰ 20-21ত স্কিম লৈছিলোঁ 16,762টা লৈছিলোঁ আৰু যদি 21-22ত চাওঁ তেতিয়াহ'লে আমি লৈছিলোঁ 21-22ত তাতকৈ বহুত বেছি মানে 37,459টা স্কিম লোৱা হৈছিলে আৰু যদি 22-23ত যদি চাওঁ স্কিম টেকেন তেতিয়া কিমান লৈছিলোঁ 21,900 আমি 23টা লৈছোঁ তে আমি যি সময়ত 20-21ত লৈছিলোঁ আমি 16,000 আৰু সেই সময়ত আমি এইটো বছৰত আমি লৈছোঁ 21,000 গতিকে আমি পূৰ্বতকৈ এইবাৰ বেছি কাম কৰিছোঁ নে কম কাম কৰিছোঁ গতিকে আপোনাৰ সমষ্টি বুলি আমাৰ কথা নাই আমাৰ জিলা বুলি কথা আমি ব্লক বুলি কথা আমি কোনো সমষ্টি হিচাপে কাম নকৰোঁ MGNৰে কাম কৰোঁতে ব্লক আৰু পঞ্চায়ত বুলি কৰোঁ বিধানসভাৰ সমষ্টি ভিত্তিক আমি নকৰোঁ গতিকে সৰ্বশ্ৰেষ্ঠ আমি কাম কৰাৰ উপৰিও যে 9,223 কোটি টকা ইতিমধ্যে MGNৰেগাৰ নামত খৰচ হৈছে গতিকে এইটো সহজ কথা নহয় এইটো ভাৰত চৰকাৰে আমাক এইখিনি যদি আশীৰ্বাদ নিদিলেহেঁতেন তেতিয়া বহু দুখীয়াৰ আমি অৰ্থনৈতিক অৱস্থা বহুত বেয়াৰ পৰা গ'লহেঁতেন এতিয়া আমি আকৌ নতুনকৈ কৈছোঁ IBS স্কিমৰ কথা কৈছোঁ যে ইণ্ডিভিজুৱেল বেনিফিট স্কিমৰ জৰিয়তে যাতে আমাৰ দুখীয়াসকলে যাতে 40,000 50,000 টকা যাতে ল'ব পাৰে আমি তেনেকুৱা স্কিম ইমপ্লিমেণ্ট কৰাৰ কাৰণে কৈছোঁ আৰু মই ব্লকসমূহক কৈ দিছোঁ এইটো কম্পালচাৰী ল'বই লাগিব আমি নতুনকৈ কি কৰিছোঁ অধ্যক্ষ ডাঙৰ আপোনাক এটাতে জনাব বিচাৰিছোঁ উত্তৰ প্ৰদেশ আৰু বিহাৰত আমি দেখিছোঁ যে MGNৰেগাৰ জৰিয়তে গোহালি বনাই 2022 চনৰ মাৰ্চ মাহত যিখিনি স্কিম বৰপেটাত চেংচন দিয়া হৈছিল সেইখিনি উত্তৰ দিয়ক নালাগে মহোদয় আপুনি সেইখিনি দিয়ক স্পেচিফিক অধ্যক্ষ ডাঙৰ গেটতে মই জনাই আছোঁ উত্তৰ প্ৰদেশ আৰু বিহাৰত বৰপেটাৰ উত্তৰ লাগে আমাক উত্তৰ প্ৰদেশৰ উত্তৰ নালাগে না এইটো অসমৰ স্বাৰ্থৰ কথা আছে উত্তৰ প্ৰদেশ আৰু বিহাৰত যেতিয়া গোহালি বনাই আছে মই তেতিয়া দেখি চকু কপালত উঠিলে আমাৰ ইমান গো পালক আছে আমাৰ কিন্তু MGNৰেগা গোহালি নাই এতিয়া নতুনকৈ আমি গোহালি পৰ্যন্ত MGNৰেগাত বনাই দিয়াৰ কাৰণে কৈছোঁ গতিকে MGNৰেগাৰ যিখিনি কাম হৈছে যথেষ্ট কাম হৈছে আপোনাৰ যদি কোনোবা ব্লকত যদি কিবা আখোৱা যদি আছে আপুনি মোৰ ওচৰত আহিলে মই নিশ্চিতভাৱে আপোনাক সহায় কৰিম মহোদয় মই যি প্ৰশ্ন কৰিছিলোঁ সদনৰ 2022 চনৰ মাৰ্চ মাহত চেংচন দিয়া বৰপেটাৰ স্কিম কেইটা কি হ'ল সেইটো উত্তৰ দিয়ক উত্তৰ প্ৰদেশ ভাৰত ভ্ৰমণ কৰিবলৈ ইয়াত অহা নাই নহয় সেইখিনি উত্তৰ লাগে Honorable Minister. তাৰপিছত মোৰ মহোদয় ছাপ্লিমেণ্টাৰী মোৰটো কৰিব আছে 2022 চনৰ লাগে নহয় 22 চনৰ আপোনাক 22 চনৰ 2022ত যিহেতু আমি 22-23 নে 21-22 2021-22 বাদ চনৰ মাৰ্চ মাহৰ শেষৰ দিনটোত চেংচন দিছে একেদৰ সমষ্টিত না গোটেই ডিষ্ট্ৰিক্টত না 21-22ত আমি তাতে স্কিম লৈছিলোঁ 37,459টা আমি স্কিম লৈছিলোঁ ফ্ৰিজ কৰি থৈছে আৰু সেইকেইটাৰ ভিতৰত কমপ্লিট হৈছে কিমান শুনি লওক আপুনি কমপ্লিট হৈছে 16,569টা কমপ্লিট হৈছে গতিকে আমি যে 37,000 স্কিম লৈছিলোঁ তাৰ অনগোয়িং আছে 20,000 আৰু 16,000 স্কিম অলৰেডি কমপ্লিটেড গতিকে এইটো ডাঙৰ এচিভমেণ্ট এটা আপুনি গৰ্ব কৰিব লাগে আপোনাৰ জিলাখনক লৈ পেলাই ছাৰ মই আকৌ বাৰে বাৰে কৈছোঁ মন্ত্ৰী মহোদয় সমস্যাটো ক'ত মই বুজি পোৱা নাই 22 চনৰ মাৰ্চ মাহত একদম দৌৰাদৌৰিকে স্কিম চেংচন কৰিছিল নে ছাৰ কৰিছিল যদি কৰিছিল সেইখিনি স্কিম আকৌ এটা অৰ্ডাৰ দি বন্ধ কৰি থোৱা হ'ল
না না সেইটো সেইখিনি স্কিম এতিয়া কেনচেল কৰিছে নে কি কৰিছে সেইখিনি ক'ব লাগে আৰু নহ'লে এইখিনি স্কিম মুকৰাই দিয়ক বাছ কথা ফিনিছ ঠিক আমি ঠিক কথা উত্তৰটো দিবলৈ দিওঁ ভাল পাইছোঁ মই আমি দেখিলোঁ বৰপেটাত কি হ'ল যোৱাবাৰ খালি বৰপেটা মাৰ্চ মাহৰ আগে আগে যেন এইটো যেন PWD ডিপাৰ্টমেণ্ট ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট ENT ডিপাৰ্টমেণ্ট ধাম ধুম মাৰ্চ মাহত তেওঁলোকে মানে কেইবাটাও স্কিম লৈ লয় আমাৰ কথা হৈছে কি এটা বছৰত বহি পেলাই এমাহত যদি ইমান যদি স্কিম লোৱাৰ লগে লগে ভাৰত চৰকাৰৰ কি হৈছে ইণ্ডিকেশ্যন আহি গৈছে যে ইমান স্কিম এটা মাহত কেনেকৈ নাহিলে তাৰপিছত আমি কৈছোঁ যে প্ৰতি মাহে মাহে স্কিম দিয়ক আপোনালোকে 20টা কৰি দিয়ক আমাৰ আপত্তি নাই কিন্তু বছৰৰ শেষত এটা মাহত স্কিম চেংচন কৰিব যাৰ কাৰণে আমি চৰকাৰে সেইবোৰ ড্ৰপ কৰি দিছোঁ আৰু সেই স্কিমবোৰে এতিয়া নতুনকৈ আমি লোৱাৰ কাৰণে কৈছোঁ থ্যাংক ইউ কোয়েশ্চন নাম্বার 27 স্যার নহয় কথাবিলাক ক্লিয়াৰ হ'ব লাগিব 2022 আৰু 23 চনত ইয়াতে উত্তৰত কৈছে যে কিমান স্কিম টেকেন আপ কৰিছে 2022 আৰু 23 চনত বৰপেটা ডিস্ট্ৰিক্টৰ স্কিম টেকেন আপ কৰিছে 370 নম্বৰস মন্ত্ৰী কিমান এটা আকৌ টেক আপ কৰিব বুলি ক'লে মন্ত্ৰী ডাঙৰীয়া উত্তৰ দিলে উত্তৰ সদনৰ পৰা হৈছে যিবোৰ ড্ৰপ কৰা হৈছিল নাই তেওঁৰ 4 নম্বৰ পৃষ্ঠাত এইটো উত্তৰ আছে তেওঁৰ 4 নম্বৰ পৃষ্ঠাত এইটো উত্তৰ আছে আপুনি লিখিতভাৱে দি দিয়ক এতিয়া নহয় তো স্যাৰ এইটো এনেকৈ সদনক বিপদে পৰিচালিত কৰিব নোৱাৰি এটো ইম্পৰ্টেন্ট ইস্যু আজি মই যদি পঢ়াত ভুল হৈছে মন্ত্ৰী মোক উত্তৰাই দিয়ক সম্মানীয় সদস্য অলৰেডি জবাবত দিলে নাই স্যাৰ এইটো হোৱা নাই ড্ৰপ আউট হৈছে তাৰ কাৰণ ইমান ড্ৰপ আউট হৈছিল সেইটো আকৌ টেক আপ কৰিব ইয়াৰ পিছত আৰু কি জবাব লাগে আৰু যি আছে কিবা থাকিলে আপুনি এটা স্পষ্ট কৰি দি আছোঁ মানে মাৰ্চ মাহত 204 কোটি টকাৰ তাত বৰপেটাত তাত কাম লৈছিলে 204 কোটি টকাৰ কাম লৈছিলে মাত্ৰ 7 দিনৰ ভিতৰত আৰু ভাৰত চৰকাৰে লগে লগে ডাইৰেকশ্যন দিছে যে এইটো ইমিডিয়েটলি ষ্টপ কৰক আপোনালোকে নহ'লে নেক্সট ইয়াৰত আপোনালোকক ফাণ্ড আমি নিদিম গতিকে এমাহত 10 দিনত লোৱা 204 কোটি টকা মই ধান্দা কৰিম না 9000 কোটি টকা মই ধান্দা কৰিম এই যে মাৰ্চ মাহত যিখিনি 204 কোটি টকাৰ স্কিম ল'লে তেওঁলোকে যদি ইলিগেলি স্কিম লৈছিল তেওঁলোকক কিয় তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই মই সন্মিলিত কৈছোঁ আজিও কৈছোঁ কিয় ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই কিয় তেওঁলোকে এই নিজৰ গুৱাহাটীতে আছে তাতে আছে যি ওপৰত চেংচন লৈছিল তাৰ কাৰণে ৰাইজে ভুগিব নোৱাৰে মহোদয় কাম কাজ বৰপেটাত চলি থকা নাই গ্ৰামীণ কানেক্টিভিটি এগ্ৰিল বান্ধ একো কাম হৈ থকা নাই এতিয়া মহোদয় মোৰ সাপ্লিমেন্টাৰী আৰু এটা আছে 15 টিকেটস নহয় নাই নাই হৈছে টাইম তো মন্ত্ৰী চক্ৰৱৰ্তী মই দুটা আপুনি লিখিবলৈ দি দিয়ক কিবা থাকিলে নালাগে তেখেতৰ জবাব দিলে আপুনি যি কোৱেশ্যন কৰিছে আপোনালোকে আজি বিৰোধীও নাই দীপায়ন চক্ৰৱৰ্তী বিৰোধীও নাই মহোদয় 15 ফাইনেন্সৰ ইণ্টাৰেষ্ট আস্থাফুল ডাঙৰীয়া হৈ গ'ল সাপ্লিমেণ্টাৰী কথা থাকে ন সাপ্লিমেন্টাৰী হৈছে আপোনাক দি দিলে জবাব আপুনি ছেটিছফাইড নহ'লেতো জবাব দিলে ন জবাব এনেকুৱা নহয় যে আপোনাৰ মনত বিচৰা মতে চব কমিটমেণ্ট দিব হয় স্যাৰ মন্ত্ৰীয়ে যিখিনি জবাব দি দিলে গ্ৰাউণ্ড ৰিয়েলিটি ছেটিছফাইড নহয় কিয় নহ'ব বিভাগটোত কাম চলা নাই সেই কথাটো আমি ভালকে ক'ব কম আৰু মন্ত্ৰীয়ে উত্তৰ প্ৰদেশ গোটেই ভাৰত ঘূৰাব সেইটোতো হ'ব নহয় কুৱেশ্যন আৱাৰ তেনেকুৱা নহয় এইটো নহয় মন্ত্ৰীয়ে যি মন যায় সেইটো উত্তৰ দিব আপুনি এই কথাটোকে কিবা কৰি লওক নহয় মোৰ আৰু এটা সাপ্লিমেন্টাৰী আছে লওক আপুনি প্লিজ সিট ডাউন নাই স্যার প্লিজ আস্তাফুল প্লিজ মন্ত্রী উত্তর আমার সময় কি নাই প্লিজ সিট ডাউন সাফার কৰি আছে নাই আমাৰ 5 মিনিটৰ ভিতৰত হ'ব লাগে ইয়াৰ পিছত এডিশনাল এটা সাপ্লিমেন্টাৰী হ'ব লাগে যদি এখানে বৰপেটাৰ মানুহখিনি এখন ললেন প্লিজ অ্যাকশন লোৱা নাই চলা নাই ডিপাৰ্টমেন্ট হ'ব লাগে কিয় কাৰ্যলৰ কাৰণে কোনে সিন্ডিকেট লগাইছিল কিমান টকা খৰচ কৰি তাতে মানুহে স্কিম স্যাংশন কৰাইছিল সেইকাৰণে হ'ব লাগে আৰু এটা জিলা সাফা আপোনালোকে স্পেচ পে কিবা যদি আছে মন্ত্ৰী ডাঙৰীয়াই লিখিত বিচাৰিছে কোটি টকা লছ হ'ব মানুহে সাফাৰ কৰিব এই কথাটো মানিব পৰা নাযায় মন্ত্ৰী মহোদয় ইনকোয়াৰি কৰিব কোন বিষয়সকলৰ ভুলৰ কাৰণে এই স্কিমবিলাক পেন্ডিং আছে বা কেনচেল হৈছে প্লিজ আপোনালোকে কিয় প্ৰতিবাদ টাইপ কৰিছে কুৱেশ্যন আৱাৰ প্ৰতিবাদ নহয় বহকচোন আপোনালোকে বহকচোন নাই বহকচোন আপোনালোকে স্যার সাপ্লিমেন্টাৰী টু হল আপোনালোকে বহকচোন স্যার ইম্পৰ্টেন্ট ইস্যুৰ ওপৰত আমি কথা কওঁ স্যার কুৱেশ্যন আৱাৰ বহুত ভেলুৱেবল হয় টু দা পইণ্ট কিবা যদি আছে আপুনি সোধক এতিয়া টু দা পইণ্ট এবাৰ কিবা কিবি কাৰণ এইবিলাক কৈ থাকিব নালাগে আপুনি কি জানিব বিচাৰে মন্ত্ৰী ডাঙৰীয়াক সোধক
অলপ মই দীপান চক্ৰৱৰ্তী ডাঙৰীক অলপ বহিব পঞ্চায়তৰ গ্ৰাম উন্নয়ন ভালকে চলা নাই মন্ত্ৰী এই বিষয়ে তদন্ত কৰিব আৰু ব্যৱস্থা ল'ব বচাব নালাগে আৰু 2 নম্বৰ কথা 15 ফাইনেন্সৰ ইণ্টাৰেষ্টৰ ফাণ্ডসমূহ প্ৰতিটো পঞ্চায়তত জমা হৈ আছে নে কি হৈ আছে এই বিষয়ত সেই পইচাখিনি কেনেকে ব্যৱহাৰ কৰিব তাৰ এটা স্পষ্ট নিৰ্দেশনা দিয়ক আমি যেতিয়া কওঁ এইখিনি পইচাৰ স্কিম ল'ব লাগে কিবা ল'ব লাগে তেওঁলোকে কয় যে গুৱাহাটীৰ পৰা পাৰমিশ্যন ল'ব লাগিব আমাক হাত বেং বুজাই থাকে এই ক্ষেত্ৰত আপুনি স্পষ্টভাৱে আজি সদনক জনাই দিয়ক আটাইখিনি বিধায়ক উপকৃত হ'ব প্ৰতিটো গাঁও পঞ্চায়ত উপকৃত হ'ব কেনেকুৱাকে ব্যৱহাৰ কৰিব পাৰি 15 ফাইনেন্স ইয়া 14 ফাইনেন্সৰ ইণ্টাৰেষ্টৰ পইচা অনাৰেবল মিনিষ্টাৰ লাষ্ট আপুনি সাপ্লিমেন্টাৰী এনসাৰটো দি দিয়ক টকাটো অলপ ক্লিয়াৰ কৰি দিয়ক প্লিজ এইটো বিষয়ে উত্থাপন কৰাকে মই ভালে পাইছো কাৰণ কিয় আপুনিও ভাল পাই থাকে উত্তৰটো দি দিয়ক কাৰণ মই আপুনি যি সুধিছে এইটোহে মাত্ৰ ক'ব বেলেগ আৰু ক'ব নালাগে মই মানে যিটো সুধিছে মই আৰু ইউপিলৈকে যাব নালাগে উত্তৰ প্ৰদেশ কিবা যাব নালাগে বৰপেটাত যাওক এতিয়া নাই মই মানে পঞ্চায়তত যাওঁতে মোকো সুধি থাকে মই সেইকাৰণে ভালে পাইছো কাৰণ মইতো প্ৰশ্ন সুধিব নোৱাৰো সেইকাৰণে হয় এইটো বিষয়টো হৈছে কি আমাৰ অসম চৰকাৰৰ পৰা এখন মানে বিত্ত বিভাগৰ পৰা এখন চাৰ্কুলাৰ গৈছিলে যে যিকোনো চৰকাৰৰ যিটো ইণ্টাৰেষ্ট ফাণ্ড সেই ইণ্টাৰেষ্ট ফাণ্ডটো মানে চৰকাৰলৈ ঘূৰাই পঠাব লাগে খৰচ কৰিব নালাগে ইনক্লুডিং MLA ফাণ্ডৰ ইণ্টাৰেষ্ট ফাণ্ড কিন্তু MLA ফাণ্ডৰখিনি যেনিবা আমি কৰিলোঁ গতিকে বিত্ত বিভাগৰ পৰা আমি সেইটো ক্লিয়াৰেশ্যন লৈ পেলাই আমি আগন্তুক দিনত এইটো বিষয়টো ক্লিয়াৰ কৰিম যাতে ইণ্টাৰেষ্টৰ পইচাখিনি কাৰণ বহু পঞ্চায়তৰ ইণ্টাৰেষ্টৰ পইচা পাবলগীয়া আছে আৰু এইটো যদি বিত্ত বিভাগে যদি সেই বিষয়টো যদি আমাক যদি হেৰি কৰে তেতিয়াহ'লে মই আজি মন্ত্ৰী ডাঙৰীয়ানীকো আহ্বান জনাইছোঁ আৰু আমি চিঠিও লিখিম গতিকে এইটো দিলে মানে ভাল হয় আৰু MGNৰেগাৰ বৰপেটাত এতিয়া স্কিম চলি আছে কিমান জানে বৰপেটাৰ স্কিম চলি আছে এতিয়া 49,868 স্কিম বৰপেটা নহ'ব নাই এনেকুৱা ডাইৰেক্ট কৰিব নালাগে হৈছে জবাব দিছে পিছত আপুনি কি কৰে কৰিব জবাব দিলে দীপায়ন চক্ৰৱৰ্তী 2022 প্লিজ মাৰ্চ মাহত যিখিনি প্লিজ হৈছে দীপায়ন চক্ৰৱৰ্তী দিয়া হৈছে চিত্তৰ সমষ্টি কিয় কেনসেল কৰিলে আমাৰ এটা ডাঙৰ সমস্যা প্লিজ পঢ়ি যাওক শিলচৰ সমষ্টি আমাৰ এটা ডাঙৰ সমস্যা ড্ৰিংকিং ৱাটাৰৰ সমস্যা আৰু সেইটো কথা চিন্তা কৰি আমাৰ চৰকাৰে শিলচৰ সদৰঘাট অগমেন্টেশ্যন স্কিমটো ষ্টাৰ্ট কৰিছিলে আমাৰ যোৱা 13 ছেপ্টেম্বৰ 2020 এছেম্বলি সেশনত মোৰ কুৱেশ্যন নম্বৰ 77ৰ ৰিপ্লাইত আমাৰ চৰকাৰে কৈছিলে যে শিলচৰ অগমেন্টেশ্যন স্কিমটো was targeted to be completed by March 23 কিন্তু এতিয়া মোৰ লাগি আছে এইটো এই সময়সীমাত সম্ভৱ নহয় কেতিয়ালৈকে আমাৰ এই অগমেন্টেশ্যন স্কিমটো হেক হ'ব আৰু কমিশনিং হ'ব এইটো মোৰ ফাৰ্ষ্ট কুৱেশ্যন সেকেন্ড কুৱেশ্যনটো হ'ল আমাৰ শিলচৰ গ্ৰেটাৰ ৰামনগৰ এই ৰামনগৰৰ আণ্ডাৰত 7টা ৱাটাৰ ছাপ্লাই স্কিম হেতুৰ সোৰ্স হ'ল এতিয়া ৰামনগৰ আনোৱা আৰু ৰামনগৰ আনোৱাটো পানীটো ষ্টেগনেণ্ট সেইটো কাৰণে চৰকাৰ NRWDP সাস্টেইনেবিলিটি স্কিমৰ আণ্ডাৰত এই আনোৱাৰ বৰাক ৰিভাৰৰ সোৰ্স কৰি আৰু এটা কাম ষ্টাৰ্ট কৰিছিলে পাইপ ৱাটাৰ ছাপ্লাই স্কিম যেটো স্কিমৰ 55% কাম অলৰেডি হেক হ'ল কিন্তু NRWDP চৰকাৰে এইটো স্কিম বন্ধ কৰাৰ পিছত আমাৰ চৰকাৰে চিন্তা কৰিছিলে SOPTৰ আণ্ডাৰত এইটো কামটো কনভাৰ্ট কৰি কেনেকা কামটো কৰিব সেইটো প্ৰচেছটো ষ্টাৰ্ট কৰিছিলে মোৰ কুৱেশ্যনটো হ'ল এতিয়া SOPTৰ আণ্ডাৰত এই স্কিমটো কনভাৰ্ট হ'লনে যদি হ'ল তেতিয়াহ'লে আমাৰ এই স্কিমটো কেতিয়ালৈকে হেক হ'ব আৰু আমাৰ এই প্ৰব্লেমটো সলভ হ'ব পাৰে অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ মহোদয় আমাৰ সন্মানীয় সদস্যগৰাকীয়ে যেটো কথা কৈছে যে শিলচৰ টাউনৰ ৱাটাৰ সাপ্লাই স্কিমটো ইতিমধ্যে এইটো CM স্পেশাল পেকেজত লোৱা হৈছিল 25 কোটি টকাৰ আঁচনি আছিলে ইয়াৰ 85% কাম কমপ্লিট হৈছে কিন্তু কাম কৰি থকা সময়তে তাত কিছু ৰিভাৰ্স এস্টিমেট প্ৰয়োজন হৈছিল যে তাত আৰু টকাৰ প্ৰয়োজন হৈছিল সেই কাৰণে পিছত আকৌ প্ৰায় 2 কোটি টকা 1,98,00,000 টকাৰ এটা নতুন এস্টিমেট তাৰ লগত কাৰণ কামটো সেই 25 কোটি টকাৰ ভিতৰত সম্পূৰ্ণ নহয়গৈ যিখিনি কাম আগৰ কাম আছিল তাৰ 85% কমপ্লিট হৈছে এই 2 কোটি টকাৰ যেটো এক্সট্ৰা কাম হৈছে তাৰ কাৰণে আমি এইবাৰ বাজেটত আগ্ৰহ প্ৰকাশ ৰাখিছো যে এই বাজেটত আমি এই পইচাটো পালে আমি এই বছৰৰ সেপ্টেম্বৰ অক্টোবৰ বা ডিসেম্বৰ মাহৰ ভিতৰত এই কামখিনি কমপ্লিট কৰিব পাৰিম
গতিকে আমাৰ যি বাকী কাম আছে আগৰ কামৰ 15% আৰু নতুন কামৰ যিখিনি কাম সেই গোটেইখিনি মিলাই প্ৰায় 6 কোটি 6.5 কোটি টকাৰ কাম বাকী আছে সেইখিনি আমি ভাবো যে উইদিন ডিসেম্বৰ আমি এই কামখিনি কমপ্লিট কৰিব পাৰিম তাৰ লগে লগে আমাৰ যিটো ৰামনগৰৰ স্কিম সেইটো NRDWPত আছিলে এইটো কনভাৰ্সন স্কিমত দিয়া হৈছিলে তাৰ কাৰণে আমাৰ ইতিমধ্যে প্ৰসেস আছে গতিকে প্ৰসেসত আছে আমি চিন্তা কৰিছো যে এইটোকো আমি কেনেকে সম্পূৰ্ণ কৰিব পাৰো এইটো হেড অফ একাউন্টৰ কনভাৰ্সনৰ প্ৰসেসটো চলি আছে দ্বিতীয়তে আৰু এটা কথা মই জনাই থওঁ প্ৰায় মন্ত্ৰী হিচাপে বিভিন্ন বিধায়কৰ আবেদন নিবেদন আহে যে টাউনৰ ম্যাক্সিমাম ওয়াটাৰ সাপ্লাই স্কিমৰ কাৰণে মোৰ তাত আবেদন আহে আসলতে জনস্বাস্থ্য কাৰিকৰী বিভাগ টাউনৰ ওয়াটাৰ সাপ্লাই স্কিমৰ কাৰণে দায়বদ্ধ নহয় আমি ৰুৰেল এৰিয়াতে ওয়াটাৰ সাপ্লাই স্কিম কৰো গতিকে এতিয়া সকলে পানী যোগান মানে PHC বুলিয়ে ভাবে সেইকাৰণে সকলে টাউনৰ ওয়াটাৰ সাপ্লাই স্কিম বিলাকো আমাৰ ওচৰত ৰিকুৱেষ্ট কৰে আসলে টাউনৰ ওয়াটাৰ সাপ্লাই স্কিমৰ মন্ত্ৰী অশোক সিংঘাল ডাঙৰীয়া দহুৱা ডিপাৰ্টমেন্ট তথাপিতো আমি যিসমূহ PHC ডিপাৰ্টমেন্টৰ স্কিম আগতে চলাই আছিলো সেই স্কিম বিলাক আমি এতিয়াও চলাই আছো আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় এইবাৰ বাজেটত যিকেইটা বিভিন্ন কেবিনেটত যিবিলাক আঁচনি কৈছিলে যেনেকে যোৰহাট শিলচৰ বদৰপুৰ এনেকুৱা যিকেইটা আঁচনি নতুনকৈ আঁচনি ৰৈছিল সেইখিনি PHC ডিপাৰ্টমেন্টকে কৰিবলৈ দিয়া কাৰণে আমি PHC ডিপাৰ্টমেন্ট তাৰ DPR ইত্যাদি কৰি আছো কিন্তু মুখ্যতঃ বিভিন্ন কোৱেশ্চন মোৰ তাত আহে ইভিন এইবাৰো এছেম্বলিত বহুত কোৱেশ্চন আহিছে টাউন ওয়াটাৰ সাপ্লাই টাউন ওয়াটাৰ সাপ্লাইৰ কাৰণে PHC ডিপাৰ্টমেন্টে নকৰে তথাপি আমি সেই শিলচৰৰ বা আগৰ যিবিলাক স্কিম চলি আছে সেইবিলাক কন্টিনিউ কৰি আছো থ্যাংক ইউ এতিয়া মোহাম্মদ নুৰুল হুদা কোৱেশ্চন নম্বৰ 28 এবসেন্ট এতিয়া শ্ৰী প্ৰদীপ হাজৰিকা কোৱেশ্চন নম্বৰ 29 Honorable Minister. এই উত্তৰটো আসলতে উত্তৰটো দিব লাগে ৰাজহ বিভাগৰ কিন্তু আপুনি এটা ইনষ্ট্ৰাকশন দিছিলে যে যোন বিভাগৰ নহলেও যাৰ তাৰে প্ৰশ্ন সোধে তেওঁ উত্তৰ দিব লাগিব বুলি কৈছিলে তাৰ কাৰণে সদনৰ উত্তৰ দিয়া আছে মহোদয় অসমৰ সত্ৰসমূহে অসমৰ সমাজখনৰ আধ্যাত্মিক সামাজিক আৰু সাংস্কৃতিক দিশত অভূতপূৰ্ব বৰঙণি আগবঢ়াইছে যোৱা 600 বছৰে এই সত্ৰসমূহে এই বৰঙণি আগবঢ়াইছে আৰু সেইকাৰণে অসমীয়া সমাজখন শৃংখলিত মাৰ্জিত ৰুচিপূৰ্ণ আৰু অতিথিপৰায়ণ এতিয়া এই সত্ৰসমূহক আজিলৈকে কোনো ধৰণৰ তেনেকুৱা অপকাৰ হোৱা নাছিলে কিন্তু এই আইনখন আনি পেলাই সত্ৰসমূহৰ মাটি একে ৰাতিৰ ভিতৰতে তাৰপৰা গুচাই দিয়াৰ কাৰণে সত্ৰসমূহে সাংঘাতিক ধৰণে চাফাৰ কৰিছে এতিয়া এই আইনখন এই ৰিলিজিয়াছ চেৰিটেবল এক্ট যিখন 1959ত আনিছে তাৰ আগতেও এখন মাটিৰ কাৰণে 1956ত সিলিং এক্ট আনিছিলে এতিয়া সত্ৰসমূহ জমিদাৰ নহয় লেণ্ডলৰ্ড নহয় তেওঁলোক এতিয়া সেইকাৰণে মই ভাবো যে এই আইনখন ইমপ্লিমেন্টেশ্যনৰ ক্ষেত্ৰত এক্সিকিউশ্যনৰ ক্ষেত্ৰত নিশ্চয় কিবা আখোৱা ৰৈ গৈছে সেইকাৰণে মন্ত্ৰী মহোদয়ে এইটো চাব নেকি অলপ এই চোৱা কৰিলে মানে সত্ৰসমূহৰ যথেষ্ট উপকাৰ হ'ব এই বিষয়টো গুৰুত্বপূৰ্ণ বিষয়টো ৰাখিছে মাননীয় প্ৰদীপ হাজৰিকা ডাঙৰীয়াই আৰু এইটোৰ সুবিধা লৈ পেলাই বিভিন্ন মাটিৰ বিভিন্ন মানুহক হস্তগত কৰা আমি দেখিছোঁ গতিকে এই বিষয়টো মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ দৃষ্টি আকৰ্ষণ কৰাৰ লগতে ৰাজহ বিভাগৰ লগত এই বিষয়টো ইয়াতে যদি কিবা লেকুনা যদি আছে বা আমি যদি ক'ৰবাত এমেণ্ডমেণ্ট কৰিবলগীয়া আছে এই বিষয়ে আমি আগন্তুক দিনত চিন্তা চৰ্চা কৰিম ঠিক আছে শ্ৰী শিৱ মিশ্ৰ কোৱেশ্চন নম্বৰ 30 উত্তৰ সদনৰ মজিয়াত দিয়া হৈছে অধ্যক্ষ মহোদয় স্পেচিফিক বেলেগ ইস্যু নাই আমাৰ মন্ত্ৰী মহোদয়ে দিয়া উত্তৰখিনি মই পাইছোঁ 90% কামখিনি হৈছে বুলি কৈছে হয় 80% 90% কামখিনি হৈছে কিন্তু মূল কথা হৈছে এইটো মোষ্ট প্ৰবাবলি 2017-18 স্কিম তৎকালীন বিত্তমন্ত্ৰী আজি শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী তেওঁৰ দিয়া স্কিম এইটো আছিল পাইপলাইন হৈছে ইনটেক পইণ্ট হৈছে সব হৈছে কিন্তু আল্টিমেট পানী যোগান এতিয়ালৈকে পোৱা নাই আজি প্ৰায় 1.5 বছৰ 2 বছৰমান হ'ল ঘৰে ঘৰে পাইপলাইন হৈছে পানী যোগানটো নপোৱাৰ কাৰণে আল্টিমেট কামবিলাক বেয়া হৈ আছে ৰাইজে আমাক সুধি আছে যে আজি 1.5 বছৰ 2 বছৰ হ'ল পাইপলাইন হ'ল কিন্তু পানীটো কিয় নিদিয়ে এইটো হৈছে মূল সমস্যা 5টা ৱাৰ্ডত আমাৰ এই চেংচনটো পাইছিলোঁ ইয়াৰ লগে লগে মই আৰু এটা মানে সন্মানীয় মন্ত্ৰী মহোদয়ৰ পৰা মানে আমাৰ অনুৰোধ থাকিল যে 5 আউট অফ 13 মিউনিচিপালিটি ৱাৰ্ড 5টা ৱাৰ্ড আমি পাইছোঁ
আৰু 8টা ৱাৰ্ড বাদ থাকি গ'ল মিউনিচিপালিটি এৰিয়া মেকানিজম কিবা টেকনিকেল কিবা আছে নেকি যে ফাৰ্দাৰ 8টা ৱাৰ্ড আমি কেনেকৈ আমি বিশুদ্ধ পানী ৰাইজক দিব পাৰোঁ এইখিনি মোৰ অনুৰোধ থাকিল মন্ত্ৰী মহোদয়ৰ পৰা অনাৰেবল মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় এই কামটোৰ মই কৈছোঁ যে 90% কাম সম্পূৰ্ণ হৈছে বাকী 10%ৰ কাৰণে আমি কাম কৰি আছোঁ আৰু আমাৰ লক্ষ্যমতে জুলাই যদিও কৈছোঁ মই ছেপ্টেম্বৰ অক্টোবৰৰ ভিতৰত কমপ্লিট হ'ব বুলি আশা ৰাখিছোঁ যে এই 5টা ৱাৰ্ডৰ কাম সম্পূৰ্ণ হ'ব ছেপ্টেম্বৰ বা অক্টোবৰৰ ভিতৰত আমি সম্পূৰ্ণ কৰিব পাৰিম কিন্তু বাকী মই অলপ আগতে যিটো কথা ক'লোঁ বাকী 5টা ৱাৰ্ড এইটো PHC ডিপাৰ্টমেণ্টে কৰিলোঁ এতিয়া নিয়ম মতেতো আৰু টাউনৰ ৱাটাৰ ছাপ্লাই দহুৱা ডিপাৰ্টমেণ্টে বা তাত তেনেকুৱা মিউনিচিপালিটিয়ে কৰিব লাগিব এতিয়া আমি যদি আমাৰ চৰকাৰে SOPD আঁচনিৰ অধীনত আৰু টকা দিয়ে তেতিয়াহ'লে আমি অধীনস্থ কৰিব পাৰিম ৰুৰেল এৰিয়া নহ'লেও কিন্তু ৰুৰেল টাউন এৰিয়াৰ কাৰণে এতিয়া অমৃত স্কিম আহিছে আমাৰ বিভাগীয় মন্ত্ৰী ডাঙৰীয়াৰ লগত আলোচনা কৰি বিভিন্ন নগৰত এই অমৃত স্কিমৰ কাম আৰম্ভ হৈছে গতিকে লাহে লাহে টাউনৰ ৱাটাৰ ছাপ্লাইটো দহুৱা ডিপাৰ্টমেণ্টে কৰিব কিন্তু আমাৰ যদি SOPDত আৰু আপুনি আবেদন কৰিব ময়ো বাজেটত নিশ্চয়কৈ ৰাখিম যে কিছুমান আঁচনি দিব লাগে য'ত তেনেকৈ ৰৈ গৈছে যদি চৰকাৰৰ পুঁজিৰ মতে দিয়ে নিশ্চয়কৈ আমি কৰিব পাৰিম কিন্তু আপুনি মুখ্যতঃ এই কামখিনিৰ কাৰণে মানে আমাৰ নগৰীয়া মন্ত্ৰীৰ লগতে বা দহুৱা ডিপাৰ্টমেণ্টৰ লগতে আলোচনা কৰিব লাগিব ধন্যবাদ শ্ৰী চক্ৰধৰ গগৈ কুৱেশ্যন নম্বৰ 31 মাননীয় অধ্যক্ষ মহোদয় মই প্ৰশ্ন সুধিছিলোঁ যে অসমত বৰ্তমান পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ পঞ্চায়ত কাৰ্যালয়সমূহত কি পদৰ কিমান কৰ্মচাৰীৰ অভাৱ হৈ আছে এই বিতং মোক জনাইছে মাননীয় মন্ত্ৰী মহোদয় আৰু ইয়াৰ নিযুক্তি ব্যৱস্থাটো কেনেধৰণে কৰিব সেইখিনিও তেখেতে জনাইছে কিন্তু মই এটা কথা জানিব খুজিছোঁ যে এই নিযুক্তি প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ থকা কিছুমানবোৰ বিষয় আছে যেনে ধৰক যোৱা 8-10 বছৰ ধৰি কিছুমানবোৰ পিয়ন আৰু চকীদাৰে পঞ্চায়তবিলাকত কাম কৰি আছে কিন্তু তেওঁলোকৰ চাকৰি নিয়মীয়াকৰণ কৰা হোৱা নাই সেইসকল ব্যক্তিয়ে কিন্তু এতিয়াও ভাবি আছে যে তেওঁলোকৰ চাকৰিবিলাক নিয়মীয়াকৰণ কৰা হ'ব গতিকে এই সম্পৰ্কত মাননীয় মন্ত্ৰী মহোদয়ে কি ব্যৱস্থা ল'ব জনালে আমি ভাল পাম ধন্যবাদ অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ ডাঙৰীয়া বহুত এনেকুৱা থকা মোৰ দৃষ্টিগোচৰ হৈছে কিন্তু আমাৰ চৰকাৰৰ ফালৰ পৰা তেওঁলোকক কোনো এপইণ্টমেণ্ট দিয়া হোৱা নাছিলে বা কেজুৱেল হিচাপে হওক কোনোবা ধৰক ভিডিঅ' যদি ধৰক তেওঁৰ সুবিধাৰ্থে ধৰক কাম কৰিব দিছে তেনেকুৱাকৈ তেওঁলোকে ব্যক্তিগতভাৱে 2-4 টকা তুলি পেলাই তেওঁলোকে মাননীয় আধাৰত দি আছিলে কিন্তু এতিয়া তেওঁলোকে 8-10 বছৰ যদিও কৰিছে কিন্তু আমাৰ তেনেকুৱা প্ৰভিজন নাই কাৰণ যিহেতু তেওঁলোকক চৰকাৰে কোনো ধৰণৰ তেনেকুৱা কেজুৱেল ভিত্তিত বা এডহক ভিত্তিত যিহেতু এপইণ্টমেণ্ট দিয়া হোৱা নাছিলে গতিকে এই কথাখিনি তথাপি মই আগন্তুক দিনত এই বিষয় লৈ পেলাই আলোচনা কৰিম বুলি মই জনালোঁ মহোদয় কথাটো মন্ত্ৰী মহোদয়ে ক'লে কিন্তু কথাটো খুব গুৰুত্বপূৰ্ণ যদিও বা চৰকাৰে দিয়া নাই কিন্তু যোৱা 8 বছৰ ধৰি তেওঁলোকে কিন্তু অফিচটো চলাই আছে গতিকে সেইসকল ব্যক্তিৰ কথা কিন্তু আমি ভবাটো খুব দৰকাৰ গতিকে আগন্তুক দিনত ব্যৱস্থা ল'লে নিশ্চয় ৰাইজ উপকৃত হ'ব তেনেকুৱাকৈ আগতে এবাৰ ৰেগুলাইজ কৰিছিলে তেনেকুৱা যিসকল আছিলে এতিয়াও সেই প্ৰক্ৰিয়াটো যদি অব্যাহত আছে নিশ্চিতভাৱে তেওঁলোকক আমি আগন্তুক দিনত সহায় কৰিব পাৰিম কিন্তু এই বিষয়টো এতিয়াও মই চৰকাৰী ফালৰ পৰা কি হৈ আছে এই বিষয়টো মই এতিয়া অৱগত নহয় আৰু যদি তেনেকুৱা কিবা আছে আমি চিন্তা চৰ্চা কৰিম ধন্যবাদ আৰু কিবা আছে কুৱেশ্যন নম্বৰ 32 মুজিবুৰ ৰহমান মাননীয় অধ্যক্ষ মহোদয় মই আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ৰ পৰা এটা কথা জাষ্ট জানিব খুজিছোঁ যে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ কাৰণে কেন্দ্ৰীয় চৰকাৰৰ পৰা কৰ্মীসকলৰ কাৰণে 4,500 টকা দিয়ে আৰু ষ্টেট গভৰ্ণমেণ্টে 2,000 টকা দিয়ে অংগনবাড়ী সহায়িকাৰ কাৰণে 2,250 টকা কেন্দ্ৰীয় আৰু আপোনাৰ 1,000 টকা দিয়ে আপোনাৰ হ'ব স্যাৰ জাষ্ট শেষে হৈ লিখি দি দিব নাই আপুনি লিখি দি দিব মন্ত্ৰী ডাঙৰীয়া মাননীটো বঢ়াই দিব লাগে বহুত কষ্ট কৰে আৰু সহায়িকৰ বহুত কষ্ট কৰে চৰকাৰে বহু আঁচনি তেখেতৰ হ'ব আপুনি লিখি দি দিলে হ'ব ঠিক আছে আপুনি লিখি দি দিব স্যাৰ I have a 0 hour now শ্ৰী কমলেশ্বৰ দে পুৰকাষ্ট মাননীয় অধ্যক্ষ মহোদয় আমাৰ এটা অনুৰোধ আছে আপোনাৰ প্ৰতি হয় যে আজি কুৱেশ্যন আৱাৰৰ সময়ত আমাৰ এজন সদস্য জাকিৰ হুছেইন সিকদাৰক আপুনি দিনটোৰ কাৰণে নিলম্বন কৰিছে কুৱেশ্যন আৱাৰটো গ'ল আগত তেনেকুৱা আপুনি নজিৰ আছে আমি ৰিকুৱেষ্ট কৰিছোঁ যাতে এতিয়া বাকীখিনি কামত তেখেতক অংশগ্ৰহণ কৰিবলৈ আপুনি অনুমতি দিয়ে তাক লৈ আহিলে ভাল হৈছে ঠিক আছে আমাৰ ডেপুটি লিডাৰ LOP তেখেতৰ অনুৰোধ মৰ্মে মই এইটো উঠাই ল'লোঁ বাকী কাৰ্যসূচী তেওঁ থাকিব পাৰিব
এটা সেই কমল একসাথে পুরকাইষ্ট 0 ওভার। স্যার সাময়িক প্রসঙ্গ পত্রিকায় প্রকাশিত পৌরকর বৃদ্ধি নিয়ে জেলা শাসকের দ্বারস্থ নাগরিকরা। অধ্যক্ষ মহোদয়, স্বামীজি বলেছিলেন যে বড় লোক নয়, বড় মানুষ হোক। এবং আমাদের কল্যাণকামী রাষ্ট্রে সরকারের মুখ্য উদ্দেশ্য হচ্ছে গিয়ে মানুষের জন্য কাজ করা। এবং বিগত দিনে শুধু করিমগঞ্জ নয়, সমস্ত আসামে এ নিয়ে একটা প্যানিক সৃষ্টি হয়েছে। গতকালকে আমাদের মন্ত্রী মহোদয় এই ব্যাপারে কনসার্ন, উনি আমাদেরকে উনার চেম্বারে আমাদেরকে ডেকেছিলেন এবং সেখানে আমাদের দীর্ঘক্ষণ সেটা নিয়ে আলোচনা হয়। অধ্যক্ষ মহোদয়, সবচেয়ে বড় ব্যাপার হচ্ছে কি অধ্যক্ষ মহোদয়, মানুষের মনে যেটা নিয়ে একটা পরিবেশ যে সৃষ্টি হয়েছে, প্যানিক সৃষ্টি হয়েছে, তার জন্য কারণটা হচ্ছে গিয়ে যে সমগ্র রাজ্যের সঙ্গে সঙ্গতি রেখে রাজ্য সরকারের নির্দেশ মর্মে করিমগঞ্জে এই ট্যাক্স বৃদ্ধি করা হয়েছে। এক নম্বর কথা, সে নিয়ে যখন আমরা পর্যালোচনা করলাম, আমি দেখলাম যে অফিস মেমোরেন্ডামে সেটা লেখা আছে। আমি যখন বললাম কি কি কাগজ আসলো, আমাদের সঙ্গে কোনো আলোচনা নেই, কোনো মানুষের সঙ্গে কোনো আলোচনা নেই, হঠাৎ করে ট্যাক্স বৃদ্ধি করা হলো। এবং আমি মনে করি অধ্যক্ষ মহোদয় যে সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে যে আসামের শহরের জনসাধারণ আপনাদের উপর আস্থা রেখেছে, আপনাদেরকে মিউনিসিপ্যালিটি বোর্ড বানিয়েছে, সেটার অর্থ সেটা নয় যে আপনারা যা ইচ্ছা আপনারা ট্যাক্স লাগিয়ে দেবেন। তো আমি যখন দেখলাম যে কি কাগজের ভিত্তিতে আপনার সেই ট্যাক্সগুলো আপনারা বৃদ্ধি করলেন, দেখতে পেলাম যে অফিস মেমোরেন্ডামে লেখা আছে দি এক্সিস্টিং জোনাল ভ্যালু অফ ল্যান্ড and CPW schedule date, DSR, Delhi schedule date, are to be considered and calculation of annual rental value. The board are at liberty to justify a fixed percentage of subsidy. That means boardের উপর সেই দায়িত্ব দেওয়া হয়েছে। এবং আমি মনে করি অধ্যক্ষ মহোদয় সবচেয়ে বড় ব্যাপার যদি আজকে সরকারের তরফ থেকে ডিভলিউশন ফান্ড, অনেকগুলো ফান্ড দেওয়া হচ্ছে, আজকে বোর্ডের সেই যা ইচ্ছা টাকা, অধ্যক্ষ মহোদয় আপনাকে কি বলবো, যার 10,000 টাকা ছিল ইয়ারলি তার 84,000 টাকা, যার 6,000 টাকা ছিল তার হচ্ছে গিয়ে 64,000 টাকা, মানে কোনো বিচার নেই। আর বিচার নেই, সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে সেই মিউনিসিপ্যালিটি কার জন্য, সেই সরকার কার জন্য, কেন্দ্র সরকার কার জন্য, মানুষের জন্য। মানুষের সঙ্গে, জনপ্রতিনিধির সঙ্গে আমাদের সঙ্গে কোনো আলোচনা নেই, যা ইচ্ছা ট্যাক্স বৃদ্ধি করা হলো। আর ট্যাক্স বৃদ্ধি করে বলা হচ্ছে কি সরকারের তরফ থেকে সেই ট্যাক্স বৃদ্ধি করা হচ্ছে। অধ্যক্ষ মহোদয় সবচেয়ে বড় ব্যাপার হচ্ছে কি আমি যেটা আগে বলেছিলাম যে সেই গভর্নমেন্টের তরফ থেকে ডিভলিউশন ফান্ড, অনেকগুলো ফান্ড দেওয়া হচ্ছে, মিউনিসিপ্যালিটির তরফ থেকে যেই টাকাগুলো খরচ করতে মিউনিসিপ্যালিটির বৃদ্ধি করতে হবে, ট্যাক্স বৃদ্ধি করতে হবে, তাতে আমার কোনো আপত্তি নেই। এবং আমি মনে করি আমাদের সব বিধায়করা আমরা একমত যে মিউনিসিপ্যালিটির ট্যাক্স বৃদ্ধি করতে হবে। কিন্তু সেই ট্যাক্স বৃদ্ধি করার যে ওন ফান্ড, অর্থাৎ ট্যাক্স বৃদ্ধি করার সময় যে একটা পরিবেশ সৃষ্টি করা হলো, এবং কি পরিবেশ সৃষ্টি করা হলো, আজকে অন্য ফান্ড আসছে, সেই ওন ফান্ড দিয়ে মিউনিসিপ্যালিটি যা ইচ্ছা খরচ করা সম্ভব হয়, তাই কোনো কারোর সঙ্গে কথাবার্তা না বলে সেই ট্যাক্সগুলো বাড়ানো হল। অধ্যক্ষের মধ্যে সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে সেখানে ডিএসআর এর কথা বলা হয়েছে, দিল্লি শিডিউল ডেট, আজকে মেট্রোপলিটন সিটি, সেখানে যে ইনফ্রাস্ট্রাকচার, আমাদের কি সেই ইনফ্রাস্ট্রাকচার আছে অধ্যক্ষের মধ্যে? 3 নম্বর কথা হচ্ছে গিয়ে 86 শিডিউল 86 আমাদের অ্যাক্টে, মিউনিসিপ্যালিটি অ্যামেন্ডমেন্ট অ্যাক্ট 1956, সের মধ্যে মিউনিসিপ্যালিটিগুলো চলে। এবং সেখানে 86 বলা হয়েছে যে এই যে অ্যাসেসমেন্ট যেগুলো হবে অধ্যক্ষ মহোদয়, অ্যাসেসমেন্টটা লাইক অরুণোদয় যে ছাত্রদেরকে দিয়ে যে অ্যাসেসমেন্ট করানো হয়েছিল আমাদের মিউনিসিপ্যালিটির ক্ষেত্রে, সেই ছোট ছোট বাচ্চাদেরকে নিয়ে আমার ঘরে আসলো কতটুকু আপনি বলুন, সেই কেউর ঘরে 84,000, কেউর ঘরে 2,000 টাকা। তাই আমি মনে করি এই যে পরিবেশটা সৃষ্টি করা হচ্ছে এবং মানুষের মধ্যে যে প্যানিক সৃষ্টি করা হচ্ছে, সরকারের আমি ক্লিয়ারিটি একটা চাই, সরকারের যে মানে সরকারের বক্তব্যটা কি, সেই বক্তব্যের সাথে বিধানসভায় যাতে ক্লিয়ারলি বলা হয়। সেকেন্ডলি, একটা বড় একটা স্ক্যাম যে অনলাইন পারমিশন, যে বিল্ডিং পারমিশনের কথা বলা হয়েছে, সেই বিল্ডিং পারমিশন মন্ত্রী মহোদয় আমাদেরকে বলছেন সে বিল্ডিং পারমিশন অনলাইনে হবে। এবং সবচেয়ে বড় ব্যাপার হচ্ছে কি আমি করিমগঞ্জের তথ্য তুলে ধরছি, শুধু করিমগঞ্জ অন্যান্য জায়গায় হচ্ছে। নর্মালি রেসিডেন্সিয়াল যেগুলো বিল্ডিং থাকে সেটায় 2,200 স্কোয়ার মিটার সেটার নর্মালি পারমিশন দেওয়া সম্ভব হয়। এবং যদি
কমার্শিয়াল হয় তাহলে 163 স্কোয়ার মিটার। সাব কমিটির উপর কিছুটা রিল্যাক্সেশন দেওয়া হয়েছে, সেই অ্যাক্টে রিল্যাক্সেশন দেওয়া হয়েছে, সেখানে রেসিডেন্সিয়াল 134 সময় ওভার হৈছে, 1 মিনিট কব স্যার 134 স্কোয়ার মিটার, কমার্শিয়ালি 100। কিন্তু গভর্নমেন্টের এবং অ্যাক্টে থাকা সত্ত্বেও সেই করিমগঞ্জে আমি দেখতে পারছি যে 60 স্কোয়ার মিটারে পারমিশন দেওয়া হচ্ছে, 10,000 20,000 টাকা করে নেওয়া হচ্ছে ডোনেশন নিয়ে। ডোনেশনের মিউনিসিপ্যালিটিতে ডোনেশনের কোনো প্রভিশন নেই, সেখানে 10-20,000 টাকা ডোনেশন নিয়ে সেখানে বিশেষ করে পারমিশন দেওয়া হচ্ছে। এই যে অরাজকতা, সেই অরাজকতা বন্ধ করতে হবে। মন্ত্রী মহোদয় বললেন যে অনলাইন পারমিশনের ব্যবস্থা করা হয়েছে। আমি দেখতে পারলাম আমাদের অনেক ভালো ভালো অনেক অফিসাররা আছেন, অনেক ভালো ভালো বিষয়রা আছেন, কিন্তু দেখতে পাচ্ছি যে কিছু সংখ্যক বিষয়ের জন্য, কিছু আধিকারিকের জন্য আজকে আমাদের অবস্থা, আজকে একটা বিশ্রী একটা পরিবেশ সৃষ্টি হয়েছে। আমি চাই যে সরকারের দৃষ্টি আকর্ষণ করলাম এবং সরকারের সদুত্তর আমরা চাই, কারণ এইভাবে যদি পরিবেশ সৃষ্টি হয় যদি, তাহলে এই সরকার কার জন্য? এই সরকার মানুষের জন্য। তো মানুষের জন্য সরকার হয় যদি, আজকে যে মিউনিসিপ্যালিটিগুলো যেভাবে একটা পরিবেশ সৃষ্টি করেছে, কালকে আপনি মিটিং ডেকেছিলেন এবং সেই মিটিংয়ে অনেকগুলো আপনি ক্লিয়ার করেছেন, কিন্তু আজকে যাই বিধানসভায় সেই কথাগুলো বলা হোক, এবং বিধানসভায় যেগুলো কথা বলা হয় সেই কথাগুলো যদি পালন করা না হয় যদি, তাহলে আমি মনে করি বিধানসভাকে অপমান করা হলো, আসামের মানুষকে অপমান করা হলো, এবং সেই জিনিসগুলো বারবার হচ্ছে। তাই ক্লিয়ার উত্তর চাই, আমরা উত্তর ক্লিয়ার চাই। এই আজকে একটা প্রশ্ন, কালকে উত্তর, পরশুদিন কাম হলো না, সেটা আমরা জানি না। আপনি যেটা উত্তর দেবেন সেটা যেটা অক্ষর অক্ষরে পালন করা হয়, সেটাই আমি আজকে ধন্যবাদ। অনারেবল মিনিস্টার। অধ্যক্ষ মহোদয়, এক মিনিট। মাননীয় অধ্যক্ষ মহোদয়, কমলক্ষদেৱ পুৰকায়স্থ ডাঙৰীয়াই মিউনিচিপালিটিৰ টেক্সৰ সংক্ৰান্তত যিটো উত্থাপন কৰিছে, আজি সদন চলি থকা অৱস্থাত অসমৰ এইটো এটা অন্যতম জ্বলন্ত সমস্যা হৈছে। যিসকল MLA শাসক বিৰোধী নহয়, যিসকলে টাউন এলেকাৰ পৰা আহিছে, সেই এলেকাত হাহাকাৰ সৃষ্টি হৈছে। মই দেখিছোঁ আপোনাৰ মোৰ তাত এখন আছে যে আপোনাৰ 2 লাখ পৰ্যন্ত এটা ঘৰৰ টেক্স নিৰূপণ কৰিছে। এতিয়া উইথড্ৰ কৰিছে বা কিবা কৰিছে, ক্লিয়াৰিফিকেশ্যনত দিব। এই কথাটো আমি কাৰো দোষাৰোপ মই কৰিব খোজা নাই। এক হাহাকাৰ সৃষ্টি হৈছে। প্ৰত্যেকে আপোনাৰ নিজৰ নিজৰ ৱাৰ্ডত মিটিং পাতিছে, আমাৰ মিউনিচিপালিটি এলেকাত মিটিং পাতিছে, ক'ৰবাত 1 লাখ নিজৰ ঘৰৰ এটা আপোনাৰ দুখীয়া মানুহে বা আমাৰ অৱস্থাপূৰ্ণ মানুহে লোন লৈ বনায়। আজি যদি টেক্স দি পেলাই ভাড়াঘৰত থকা নিচিনাই হয়, তেওঁ ঘৰটো বনোৱা নবনোৱা এক হাহাকাৰ সৃষ্টি হ'ব। গতিকে এই কথাখিনি অতি গুৰুত্ব সহকাৰে চৰকাৰে ল'ব লাগে, আৰু এই টেক্সৰ সংক্ৰান্তত এটা ক্লিয়াৰিটি থাকিব লাগে। চবেই জানিব লাগে যে কিমান পাৰ্চেণ্টেজকৈ বঢ়াব, সেই পাৰ্চেণ্টেজত বাঢ়িলে আমি ইউনিফৰ্মলি আমাৰ কোনো অসুবিধা নাথাকে। এই কথাটো মাননীয় অধ্যক্ষ মহোদয় আপোনাৰ চৰকাৰক দৃষ্টিগোচৰ কৰে। অনাৰেবল মহোদয়, এটা সৰু কথা কৈ যাওঁ। মই কৈছোঁ তাৰমানে আজিৰ পৰা কেইদিনমান আগতে আমাৰ এইটো অতি গুৰুত্বপূৰ্ণ বিষয়, মানে দোহাৰ ফালৰ পৰা পৌৰসভাসমূহৰ কাৰ্যবাহী বিষয়া অভিযন্তাসকলক এটা ট্ৰেইনিং দিয়া হৈছিলে, আৰু তাত এটা গাইডলাইন দিয়া হৈছিলে, যিটো ষ্টেণ্ডাৰ্ড কেলকুলেশ্যন অফ প্ৰপাৰ্টি টেক্স এজ পাৰ অপাৰেশ্যনেল গাইডলাইন নাম্বাৰ UDDM 136/2022/18 ডেটেড 28/6/22। তাত যিটো এখন ছফ্টৱেৰ কাৰণে যিটো আমাক ৰেট বনাই দিলে, যাৰ কাৰণে কেলকুলেশ্যন কৰিবলৈ গৈ টেক্সটো বহুত বেছি হৈ গ'ল। মোৰ নগাঁৱতো মানুহ এনেকুৱা এটা হাহাকাৰ অৱস্থা হৈ গ'ল, য'ত 4,000 টকা আছিলে গৈ পেলাই 60-70,000 টকা হৈ গ'ল। যোৱাকেইটা দিন মানুহৰ খুব এটা চিন্তা হৈ গৈছিলে। কিন্তু এই গোটেই কথাখিনি হোৱাৰ ফলত কি ধৰণৰ কি হ'ল যে এই যে নিয়মটো য'ত কৰ্মশালা দিব লাগিব, ট্ৰেইনিং দিয়াৰ পিছত বহুত বাঢ়ি গ'ল। কিন্তু এই গোটেই কথাখিনি আমাৰ মন্ত্ৰী মহোদয় অলপ ভালকৈ যাওক, যাতে আমাৰ চহৰৰ মানুহখিনি যাতে মানে আশ্বস্ত হ'ব পাৰে। অনাৰেবল মিনিষ্টাৰ। মাইক। মাননীয় অধ্যক্ষ মহোদয়, এক গুৰুত্বপূৰ্ণ বিষয় আজি সদনৰ মজিয়াত উত্থাপন কৰা হৈছে, আৰু বিষয়টো হ'ল অসমৰ বিভিন্ন নগৰ অঞ্চলত প্ৰপাৰ্টি টেক্স কালেকশ্যনক লৈ। অধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে মই মাননীয় সদনক জনাব বিচাৰোঁ যে অসমত প্ৰায় 102টা মিউনিচিপাল বোৰ্ড আছে, আৰু তাৰ ভিতৰত এই মিউনিচিপাল বোৰ্ডৰ স্থিতিবোৰ মই অলপ কৈ দিওঁ আপোনাক, যে বহুত মিউনিচিপাল বোৰ্ড আছে য'ত আজিলৈ স্থাপনা হোৱাৰ পৰা আজিলৈ কোনো ধৰণৰ এছেছমেণ্ট হোৱা নাই। পাঠশালা মিউনিচিপালিটি হোৱাৰ পৰা আজিলৈ কোনো ধৰণৰ এছেছমেণ্ট হোৱা নাই, গহপুৰত হোৱা নাই, সোণাৰীত হোৱা নাই, চিলাপথাৰ হোৱা নাই, গৌৰীপুৰ গোলকগঞ্জ হোৱা নাই।
নাহাৰকাটিয়াত চবুৱা হোৱা নাই, টিয়ক হোৱা নাই, তিতাবৰ হোৱা নাই, বহুত মিউনিচিপালিটি আছে য'ত আজিলৈ কোনো ধৰণৰ ৰিএছেছমেণ্ট নহ'লে আৰু তাত কোনো ধৰণৰ বেছিভাগতে কোনো ধৰণৰ প্ৰপাৰ্টি টেক্স কালেকশ্যন কৰা নহয়। য'ত এছেছমেণ্ট হৈছে তাৰ কথাটো মই আপোনাক অলপ জনাব খোজো। ডিব্ৰুগড়ত লাষ্ট ৰিএছেছমেণ্ট হৈছিল 1984-ত। শিলচৰ মিউনিচিপাল বৰ্ডত লাষ্ট ৰিএছেছমেণ্ট হৈছিল 2013 চনত। যোৰহাটত হৈছিল 1998-ত। শিৱসাগৰত হৈছিল 1991-ত। কোকৰাঝাৰত হৈছিল 1987-ত। তাৰ অৰ্থটো হ'ল যে অসমৰ নগৰ অঞ্চলত থকা মিউনিচিপাল বৰ্ডবোৰে এক্টত আছে যে প্ৰত্যেক 5 বছৰে ৰিএছেছমেণ্ট কৰিব আৰু ৰিএছেছমেণ্ট কৰি যদি কিবা টেক্সৰ কম বেছি কৰিব লগা থাকে তেখেতসকলে এই মিউনিচিপালিটিৰ বাসিন্দাসকলক জনাব, 1 মাহৰ সময় দিব, ক্লেইমছ এণ্ড অবজেকশ্যন ল'ব আৰু 5 বছৰ পিছত নতুন এটা ছিষ্টেমত নতুন এটা ৰেটত এছেছমেণ্ট কৰি টেক্স কালেকশ্যনবোৰ আৰম্ভ কৰিব। আজি 30 বছৰ 40 বছৰ আৰু বহুত ক্ষেত্ৰত য'ত আৰম্ভণিৰ পৰা ষ্টেবলিছমেণ্টৰ পৰা যেতিয়া গঠন হৈছিল মিউনিচিপাল বৰ্ড তাৰ পিছত আজিলৈ কোনো ধৰণৰ এছেছমেণ্ট হোৱা নাই, কোনো ধৰণৰ টেক্স কালেকশ্যনৰ ব্যৱস্থা নাই। তাৰ ফলত কি হ'ল, মিউনিচিপালিটি যিটো এটা নিজৰ ভৰিত থিয় হৈ থাকিব লাগিছিল, মিউনিচিপালিটি আৰ্থিকভাৱে স্বাৱলম্বী হ'ব লাগিছিল, এইবিলাক দিব্যাংগত পৰিণত হ'ল। যে চেলেৰি দিবৰ কাৰণে চৰকাৰৰ ওপৰত আশ্ৰিত, ইলেক্ট্ৰিচিটিৰ বিল দিবৰ কাৰণে চৰকাৰৰ ওপৰত আশ্ৰিত। মিউনিচিপালিটিবোৰ গঠন কৰা হৈছিল নগৰ অঞ্চলত, উদ্দেশ্যটো আছিল যে ৰাইজক চিভিক এমিনিটিজবোৰ আমি দিব পাৰিম, জাবৰ জোঁথৰ উঠাব পাৰিম, লাইট দিব পাৰিম, ৰাস্তা ঘাট আমি নিৰ্মাণ কৰিব পাৰিম, ড্ৰেইন বনাই দিব পাৰিম, কৃত্ৰিম বানপানীৰ পৰা ৰাইজক মুক্ত ৰাখিব পাৰিম, এইবিলাক এমিনিটিজ আমি দিব পাৰিম। টয়লেট আমি বনাই দিব পাৰিম, যিটো কমিউনিটি টয়লেট কোৱা হয়, বজাৰ আমি ভালকে চলাম, বজাৰত এটা ভাল পৰিৱেশ থাকিব। কিন্তু পইচাৰ অভাৱত এই কামবোৰ কোনোদিন কোনো মিউনিচিপালিটিয়ে কৰিব পৰা নাই। আজি মিউনিচিপালিটিৰ এমপ্লয়িজক দৰমহা দিয়াৰ কাৰণে যদি চৰকাৰে পইচা নিদিয়ে, মানুহে মিউনিচিপালিটিত কাম কৰা মানুহে দৰমহা নাপায়। যদি চৰকাৰে পইচা নিদিয়ে, অলপ চলপ যি লাইট মিউনিচিপালিটিত জ্বলি আছে, মিউনিচিপালিটিয়ে লাইট জ্বলাই ৰাখিব নোৱাৰে। আৰু ভাৰত চৰকাৰৰ যিটো মাৰ্গদৰ্শন তাত কোৱা হৈছে, কি কোৱা হৈছে যে আৰবান ৰিফৰ্মছ কৰিব লাগে। যোৱা 18 মাহত 6 টায়াৰ ৰিফৰ্মছৰ কথা কেন্দ্ৰীয় চৰকাৰে কৈছিল আৰু আপোনাৰ মাধ্যমত মই সদনক জনাব পাই সুখী হৈছো যে যোৱা 18 মাহত মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত হাউজিং এণ্ড আৰবান এফেয়াৰ্ছ ডিপাৰ্টমেণ্টে 6 টায়াৰ ৰিফৰ্মছ আমি কমপ্লিট কৰিলো আৰু কমপ্লিট কৰি ভাৰত চৰকাৰক জমা দিলো। আৰু মই ভাবো যে 6 টায়াৰ ৰিফৰ্মছ কৰি ভাৰত চৰকাৰৰ তাত প্ৰথম যিবোৰ ৰাজ্যই নিজৰ আবেদন দিছিলে যে আমি ৰিফৰ্মছবোৰ কমপ্লিট কৰিলো, তাৰ ভিতৰত আমাৰ ৰাজ্য অসমো আছে। আৰু তাৰ ফলত মই ভাবো যে 500 কোটি টকাৰ এটা এক্সট্ৰা গ্ৰান্ট আৰবান এণ্ড হাউজিং ডিপাৰ্টমেণ্টে পাব, যিটো বিভিন্ন মিউনিচিপালিটিৰ জৰিয়তে আমি খৰচ কৰিম। এতিয়া অধ্যক্ষ মহোদয়, আন এটা কথা আপোনাক মই জনাব বিচাৰিছো, ক্লাছিফিকেশ্যন হিচাপে আমি 3-4টা কেটেগৰীত টাউনবোৰ ক্লাছিফাই কৰিছো। ক্লাছ 1, ক্লাছ 2 টাউনৰ ভিতৰত এতিয়া মই আপোনাক ডিছপেৰিটিবোৰ বুজাব খুজিছো যে ডিব্ৰুগড়ত 1000 স্কোয়াৰ ফিট যদি ঘৰ আছে, তেখেতসকলে প্ৰপাৰ্টি টেক্স কালেকশ্যন কৰি আছে 2 টকা 40 পইচা পাৰ স্কোয়াৰ ফিট। তাৰ অৰ্থটো হ'ল 2400 টকা 1000 স্কোয়াৰ ফিট ঘৰ হলে ডিব্ৰুগড় মিউনিচিপালিটিয়ে প্ৰপাৰ্টি টেক্স কালেকশ্যন কৰে। কাষতে তিনিচুকীয়া আছে, তিনিচুকীয়াত একে 1000 স্কোয়াৰ ফিটৰ ঘৰ যদি আপুনি আছে, আপোনাৰ তাৰ পৰা 18506 টকা কালেকশ্যন কৰে। ডিছপেৰিটিবোৰ চাব অধ্যক্ষ মহোদয়, যোৰহাটত 11600 টকা কৰে, বঙাইগাঁৱত 5500 কৰে, গোৱালপাৰাত 2500 কৰে। সো ইমান ডিছপেৰিটিজ
মিউনিচিপাল বোৰ্ডৰ প্ৰপাৰ্টি টেক্স কালেকশ্যনত আছে। টায়াৰ 3 টাউন যদি আপুনি ধৰে বৰপেটা ৰোডে বৰপেটা মিউনিচিপাল বোৰ্ডে কালেকশ্যন কৰে 10,600 টকা আৰু তাৰ ঠাইত খাৰুপেটীয়া মিউনিচিপালিটিয়ে কালেকশ্যন কৰে 352 টকা। তাৰ অৰ্থটো হ'ল 35 পইচা পাৰ স্কোয়ার ফিট। টায়ার 4 টাউনত যদি আমি যাওঁ অধ্যক্ষ মহোদয় মৰাণ মিউনিচিপালিটিয়ে 1000 স্কোয়ার ফিটৰ ঘৰৰ কাৰণে কালেকশ্যন কৰি আছে 7,600 টকা। বৰংচ মৰিয়ানীয়ে টকা কালেকশ্যন কৰি আছে 420 টকা। এতিয়া আপোনালোকে ক'ব পাৰে অধ্যক্ষ মহোদয় বহুত সদস্যৰ ইয়ে থাকিব পাৰে যে এই ডিসপেৰিটিটো কেলে। আরবান লোকাল সেলফ গভর্নমেন্ট মিউনিসিপালিটিবোৰ নিজে এটা সরকার, তেখেতসকলৰ নিজৰ আইন আছে, তেখেতসকলে নিজে এমপ্লয় এপইণ্ট কৰিব পাৰে, তেখেতসকলে নিজে প্ৰপাৰ্টি টেক্স নিৰ্ধাৰণ কৰিব পাৰে। বাকি যদি কিবা টেক্স লগাব খোজে তাৰো প্ৰাৱধান এক্টত আছে যে ক'ত ক'ত তেখেতসকলে টেক্স লগাব পাৰিব, কি পৰিমাণত টেক্স লগাব পাৰিব, কেনেকুৱা ৰাজহুৱা ব্যৱস্থা তেখেতসকলে কৰিব। আৰবান এমিনিটিজ দিয়াৰ ক্ষেত্ৰত পূৰ্ণ ধৰণৰ লিবাৰ্টি তেখেতসকলৰ তাত আছে, তাত আমি কোনো ধৰণৰ ইণ্টাৰফেয়াৰ কৰাটো উচিত নহয়। কিন্তু মাৰ্গদৰ্শন আমি মাজে মাজে কৰি থাকো। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যেতিয়া ৰিফৰ্মছ আমি আৰম্ভ কৰিলো, এক মেণ্ডেটৰী ৰিফৰ্মছ আছিলে যে প্ৰপাৰ্টি টেক্স কালেকশ্যন সমূহ মিউনিচিপালিটিবোৰত হ'ব লাগিব আৰু ৰাজ্যৰ যিটো জিডিপি গ্ৰোথ, এই যিটো গ্ৰোথ আছে এই গ্ৰোথক লগত সংগতি ৰাখি একে পৰিমাণে একে পাৰ্চেণ্টেজত মিউনিচিপাল টেক্সো বছৰে বছৰে বৃদ্ধি হ'ব লাগিব। তাৰ অৰ্থটো হ'ল নতুন মানুহে ঘৰ বনাব, তাৰ এছেছমেণ্ট হ'ব লাগে, সঠিকভাৱে এছেছমেণ্ট হ'ব লাগে। এতিয়া অধ্যক্ষ মহোদয় বহুতে ক'ব পাৰে যে ডিব্ৰুগড়ত 2 টকা 40 পইচা লৈ আছিলে, তেখেতসকলে যদি 5 টকা কৰি দিয়ে, চৰকাৰে কোৱা নাই 5 টকা কৰিবৰ কাৰণে, তেতিয়াতো 100%ৰো অধিক বৃদ্ধি হৈ গ'ল। এতিয়া ডিব্ৰুগড় মিউনিচিপালিটিয়ে কিমান বৃদ্ধি কৰিব এই অধিকাৰটো ডিব্ৰুগড় মিউনিচিপালিটিৰ আছে, চৰকাৰৰ তাতে। অনাৰেবল মিনিষ্টাৰ, আৰু আপোনাক কেই মিনিট ল'ব? টাইম আমাৰ বহুত শৰ্ট আছে। 10 মিনিট দিব। 2 মিনিট। 10 মিনিট দিব। এইটো আৰু 2 মিনিট লাগিব আপোনাক? 10 মিনিট দিব। তেতিয়া আমাৰ 0 আৱাৰ নহ'ব সময়টো। 5 মিনিটছত আপুনি শেষ কৰিব, আমি বাকীটো শৰ্ট কৰিম। অধ্যক্ষ মহোদয়, এই গোটেই অধিকাৰ মিউনিচিপালিটিৰ তাত আছে, কিন্তু মিউনিচিপালিটিয়ে সঠিকভাৱে নকৰাৰ কাৰণে যোৱা 40 বছৰ এছেছমেণ্ট নহ'ল, ৰিএছেছমেণ্ট নহ'ল, প্ৰপাৰ্টি টেক্স কালেকশ্যন নহয় অধ্যক্ষ মহোদয়, আৰু মিউনিচিপালিটি আৰ্থিকভাৱে জুৰুলা অৱস্থাত গৈ পালে। তেতিয়া আমি ৰিএছেছমেণ্ট কৰিলোঁ, গোটেই অসমত ৰিএছেছমেণ্ট হ'ল। ৰিএছেছমেণ্টৰ পিছত এটা ব্যৱস্থা আছে যে ব্যৱস্থাটো কি যে মাটিৰ যিটো জোনেল ভেলিউ, মোৰ তাত কাৰোবাৰ তাত যদি 1 কঠা মাটি আছে তাৰ জোনেল ভেলিউ, আৰু ডিএছআৰৰ যিটো কথা কোৱা হৈছে দিল্লী শিডিউল অফ ৰেট, এইটো কেন্দ্ৰ চৰকাৰৰ দিল্লী শিডিউলৰ ৰেট নলয়, যদি পিডব্লিউডিৰ ৰেট লয়, ডিএছআৰৰ ৰেট আৰু এপিডব্লিউডিৰ ৰেটৰ মাজত কোনো তফাত নাই। 2,670 টকা ডিএছআৰৰ ৰেট আছে, 2,670 টকা পিডব্লিউডিৰ ৰেট আছে। এতিয়া য'ত 40 বছৰ ৰিএছেছমেণ্ট হোৱা নাই, য'ত 2 টকা 40 পইচাকে মানুহে দি আছিলে, নতুন জোনেল ৰেট হৈ গ'ল। 40 বছৰত জোনেল ৰেট কিমান বৃদ্ধি হ'ল, ডিএছআৰ কিমান বৃদ্ধি হ'ল, প্ৰভিজন আছে যে গোটেই ভেলুৱেশ্যনৰ 7.5% প্ৰপাৰ্টি টেক্স হ'ব লাগে। যদি 7.5% আমি প্ৰপাৰ্টি টেক্স কৰিব যাওঁ অধ্যক্ষ মহোদয়, ক'বাত এইটো 100 টকা স্কোয়াৰ ফিটলৈ পৰিণত হয়। তেতিয়া বিভাগৰ তৰফৰ পৰা আমি নিৰ্দেশ দিলোঁ যে যিমান পাৰে আপোনালোকে ৰিবেট দিব পাৰিব। ৰিবেট দিয়াৰ প্ৰভিজন এক্টত আছে যে 7.5 কৰাৰ পিছত যদি 10 টকা হয় আৰু মিউনিচিপালিটিয়ে যদি কয় আমি 99% ৰিবেট দিম, তেতিয়া 10 পইচা স্কোয়াৰ ফিটো ল'ব পাৰে। এইটোতো মিউনিচিপালিটিৰ এখতিয়াৰ, চৰকাৰৰ ক'ব লগা একো নাই। কিন্তু পিছত যেতিয়া আমি দেখিলোঁ যে মানে এছেছমেণ্ট কৰোঁতে ক'ৰবাত ভুল হৈছে, ৰিবেট যিটো দিব লাগিছিল দিয়া নাই, তেতিয়া এটা নতুন জাননী আমি দিলোঁ যে মিউনিচিপালিটিবোৰে যদি টেক্স ইনক্ৰিজ কৰিব খোজে, বৰ্তমান যিটো টেক্স লৈ আছে তাৰ পৰা 25%ৰ বেছি, 1%ৰ পৰা 25% আপোনালোকে ল'ব পাৰিব, 25%ৰ বেছি আপোনালোকে ল'ব নোৱাৰিব। যদি 10 টকা লৈ আছিলে 12.5 টকা ল'ব পাৰিব, তাতকৈ বেছি ল'ব নোৱাৰিব।
কিন্তু যেতিয়া মই দেখিলোঁ যে বহুত জেগাত কনফিউজন আছে, নগাঁও মংগলদৈ এই অঞ্চলবোৰত মই কথা পাতিলোঁ। কথা পতাৰ পিছত মোৰ উপলব্ধি হ'ল যে কথাখিনি সঠিকভাৱে হোৱা নাই। যোৱাকালি আমি কেইবাজন বিধায়কক লগত লৈ গোটেই আলোচনাটো কৰিছিলোঁ আৰু আলোচনাৰ মত ওলাল যে প্ৰপাৰ্টি টেক্স বৃদ্ধি হ'ব লাগে আৰু প্ৰপাৰ্টি টেক্স বৃদ্ধি হওঁতে আমি যিটো 25% দিছোঁ তেখেতসকলে চবে মানিলে, প্ৰায় 6 জন বিধায়ক আছিলে। তাৰ পিছতো মই কেইবাজন বিধায়কৰ লগত কথা পাতিলোঁ। এতিয়া ক'ৰবাত যদি 2 টকা 40 পইচা হৈ আছে আৰু তাত যদি আমি 25%ৰ কেপিং দি দিওঁ যে 25%ৰ বেছি বঢ়াব নোৱাৰে, তেতিয়াতো 60 পইচা বাঢ়িব, 3 টকাৰ ওপৰত ল'ব নোৱাৰিব। এতিয়া 3 টকা স্কোয়াৰ ফিটত লৈ মিউনিচিপালিটিয়ে প্ৰপাৰ্টি টেক্স কালেকশ্যন কৰি যিখিনি ব্যৱস্থা আছে কৰিব নোৱাৰে। চ' ক'ৰবাত যদি মানে আমি কালি বিধায়কসকলে সিদ্ধান্ত দিলে আৰু আমিও মান্তি হ'লোঁ যে ক'ৰবাত যদি 25%ৰ ওপৰত কোনোবাই কালেকশ্যন কৰিব খোজে তেখেতসকলে চৰকাৰক প্ৰস্তাৱ দিব, চৰকাৰে প্ৰস্তাৱত বিবেচনা কৰি অনুমোদন জনাব। দ্বিতীয়টো এটা চলি আছিলে যে স্বচ্ছ ভাৰতৰ কাৰণে জাবৰ কালেকশ্যনৰ কাৰণে মান্থলি এটা পইচা প্ৰত্যেক ঘৰৰ পৰা লোৱা হৈছিলে। যোৱাকালি বিধায়কসকলৰ লগত কথা পাতি আমি একমত হ'লোঁ আৰু আমাৰ কমলাক্ষদেৱ প্ৰকাশটো যোৱাকালি আছিলে, আমাৰ ডিব্ৰুগড় MLA ডাঙৰীয়া আছিলে, আমাৰ যোৰহাট MLA আছিলে, আমাৰ নগাঁও MLA আছিলে আৰু কেইবাজন MLA তাত উপস্থিত আছিলে। তাতে এটা সিদ্ধান্ত হ'ল অধ্যক্ষ মহোদয়, আৰু এই সিদ্ধান্তক আমি অনুমোদন জনাই দিম যে জাবৰ কালেকশ্যনৰ কাৰণে মান্থলি কোনো পইচা মিউনিচিপালিটিয়ে কালেকশ্যন নকৰে। 1% প্ৰপাৰ্টি টেক্সৰ 10% ল'ব, 20% ল'ব, 50% ল'ব, যি পাৰ্চেণ্টেজ তেখেতসকলে ল'ব খোজে প্ৰপাৰ্টি টেক্স কালেকশ্যনৰ সময়তে স্বচ্ছ ভাৰতৰ যিটো ফি আছে তাৰো কালেকশ্যন কৰিব, যেন ৰাইজৰ ওচৰত বাৰে বাৰে আমি পইচা বিচাৰি নাযাওঁ, যি পইচা ল'ব লাগে আৰু যিমান আমি সুবিধা দিম একবাৰে টেক্স কালেকশ্যন কৰিব লাগে, বাৰে বাৰে ৰাইজৰ তাত যাব নালাগে, তেনেকুৱা এটা ব্যৱস্থা আমি কৰিবলৈ আগবাঢ়িছোঁ। আৰু অধ্যক্ষ মহোদয় তেখেতে বিল্ডিং পাৰ্মিশ্যনৰ কথা ক'লে, আৰু মই এটা আহ্বানো আজি আপোনাৰ মাধ্যমত সদনক জনাব বিচাৰিম যে ULB থকা মিউনিচিপাল বোৰ্ড থকা বিধায়কসকলে নিজেও অলপ চোৱা চিতা কৰিলে, কেলে তাত চৰকাৰৰ অধিকাৰ বহুত বেছি নাই। মিউনিচিপাল বোৰ্ডে যিবিলাক সিদ্ধান্ত লয় এক্টৰ মতে তেখেতক মানে এইটো ফ্ৰীডম আছে, লিবাৰ্টি আছে যে তেখেতসকলে সিদ্ধান্ত লৈ চলিব পাৰিব। নিজৰ মিউনিচিপালিটিখন যদি আমি অলপ নিজে চোৱা চিতা কৰোঁ, মই ভাবোঁ যে আমাৰ চহৰখনক আমি বহুত ভাল কৰি ল'ব পাৰিম। স্বচ্ছতাৰ ক্ষেত্ৰত মই আপোনাৰ মাধ্যমত সদনক জনাবলৈ পাই সুখী হ'ম যে NGTত এটা কেছ চলি আছিলে আৰু ভাৰতৰ প্ৰত্যেকটো ৰাজ্যৰ এই কেছবোৰ NGTত চলি আছিলে, আৰু কেছবোৰ চলি থাকোঁতে বহুত ৰাজ্যত জুৰ্মানা কৰা হ'ল। মহাৰাষ্ট্ৰক 12,500 কোটি টকা জুৰ্মানা হ'ল, পাঞ্জাবত জুৰ্মানা হ'ল, আনকি পশ্চিমবংগত জুৰ্মানা হ'ল। কিন্তু অসমে যিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত কাৰেক্টিভ মেজাৰ্ছ আমি যিবিলাক ল'লোঁ, যে জাবৰ নিষ্পত্তিয়ে হওক, লিগেচি ৱেষ্টে হওক, তাৰ কাৰণে অসমৰ কথা শুনি NGTয়ে অসমক জুৰ্মানা লগোৱা নাই। আকৌ ডিচেম্বৰত আমাৰ লগত মানে আমাৰ শুনানি হ'ব, তাত যদি আমি দেখুৱাব পাৰোঁ যে আমি বহুতখিনি কাম আগবঢ়াইছোঁ, তেতিয়া NGTৰ মানে এই যিটো কেছ চলি আছে তাৰ পৰা হয়তো আমি বাহিৰ হ'ব পাৰিম। আৰু আপোনাৰ মাধ্যমত মই সদনক জনাইছোঁ যে অসমৰ 102টা মিউনিচিপালিটিত য'ত লিগেচি ৱেষ্ট আছে, বহুত পুৰণা 30 বছৰ 40 বছৰ আজিলৈ জাবৰ নিষ্পত্তি হোৱা নাই, এই জাবৰবোৰ পৰি আছে। এই বছৰতে গোটেই মিউনিচিপালিটিবোৰত এই লিগেচি ৱেষ্ট পুৰণা জাবৰ নিষ্পত্তি কৰাৰ কাৰণে আমি কাম আৰম্ভ কৰি দিম অধ্যক্ষ মহোদয়। বহুত মিউনিচিপালিটি আছে যিবিলাক মিউনিচিপালিটিত স্বচ্ছ ভাৰতৰ যিটো মিউনিচিপাল ছলিড ৱেষ্ট যিটো আছে, এই মিউনিচিপাল ছলিড ৱেষ্ট নিষ্পত্তিৰ কোনো ব্যৱস্থা নাই। মই আপোনালোকক সদনক জনাই আপোনাৰ মাধ্যমত সুখী হ'ম যে প্ৰত্যেকটো মিউনিচিপাল বোৰ্ডত য'ত মাটি আবণ্টন হোৱা নাছিলে, বেছিভাগ মিউনিচিপাল বোৰ্ডত আমি স্বচ্ছ ভাৰতৰ প্লান্ট লগাবৰ কাৰণে, মিউনিচিপাল ছলিড ৱেষ্ট ট্ৰিটমেণ্টৰ কাৰণে, লিকুইড ৱেষ্ট ট্ৰিটমেণ্টৰ কাৰণে মাটি আবণ্টন কৰা হৈছে। আৰু এই বছৰতে কাম আৰম্ভ হ'ব 102টা মিউনিচিপালিটিত মিউনিচিপাল ছলিড ৱেষ্ট নিষ্পত্তিৰ কাৰণে। প্ৰত্যেকটো
প্ৰত্যেকটো মিউনিচিপালিটিত আমি প্লান্ট লগাই দিম য'ত আপোনাৰ চহৰৰ জাবৰ আপোনালোকে ভালকে নিষ্পত্তি কৰি ল'ব পাৰিব অধ্যক্ষ মহোদয় স্বচ্ছতা কেৱল কোৱা কথা নহয় আমি সকলোৱে প্ৰেক্টিচ কৰিব লাগিব আমি সকলোৱে স্বচ্ছতা এচিভ কৰাৰ কাৰণে কাম কৰিব লাগিব অসমৰ গন্তি স্বচ্ছতাৰ ক্ষেত্ৰত বহুত পিছপৰি আছে যদি সকলো সদস্যই অলপ গুৰুত্ব দি নিজৰ নিজৰ অঞ্চলত স্বচ্ছতা অভিযান আৰম্ভ কৰে মই ভাবো যে এইখিনি কাম আমি কৰি ল'ব পাৰিম তেখেতে আৰু এটা প্ৰশ্ন উত্থাপন কৰিলে যে OBPSৰ কথা উত্থাপন কৰিলে মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত এই ৰিফৰ্মছ যে আমি এচিভ কৰিলো তাত আৰু এটা ৰিফৰ্মছ আছিল আৰু মাননীয় সদনে এই ৰিফৰ্মছবোৰ অনুমোদন দিছে প্ৰথম ৰিফৰ্মছ আছিল অধ্যক্ষ মহোদয় যে গোটেই অসমৰ কাৰণে এটা বিল্ডিং বাইল' হ'ব সো আজি গোটেই অসমত এটা বিল্ডিং বাইলত পাৰমিশন দিয়া হৈছে OBPS আমি আৰম্ভ কৰিছো কিছু আইটিৰ সফটওয়্যাৰ বিজুতিৰ কাৰণে এটু কাৰ্যক্ষম হোৱা নাই কিন্তু মই ভাবো যে অতি সোনকালে এটু আমি আৰম্ভ কৰিব পাৰিম আৰু একবাৰ এটু অনলাইন হৈ গলে সাৰ্ভাৰটো যেতিয়া ক্লাউডত থাকিব এই কামটো ভালকে নিষ্পত্তি হৈ থাকিব যেনেকৈ গুৱাহাটীত OBPS চলি আছে আৰু বিভিন্ন জায়গাত চলি আছে অসমৰ প্ৰত্যেকটো মিউনিচিপালিটিত আমি OBPS কৰিব পাৰিম আৰু এই প্ৰক্ৰিয়াটো আৰম্ভ হৈ গৈছে অসমৰ প্ৰত্যেকটো মানে মিউনিচিপাল টাউনৰ মাষ্টাৰ প্লানৰ এই বছৰ 2023 চনতে আমি অনুমোদন দি প্ৰত্যেকটো মিউনিচিপালিটিৰ এটা মাষ্টাৰ প্লান থাকিব তাকো আমি অনুমোদন দিম এই মাষ্টাৰ প্লান অনুযায়ী কাম হ'ব আৰু OBPSৰ ক্ষেত্ৰত এটা কথা মই সদনক আপোনাৰ মাধ্যমত জনাব পাই সুখী হ'ম যে মুখ্যমন্ত্ৰী সহজ ঘৰ নিৰ্মাণ আঁচনি আমি আৰম্ভ কৰিছো যে গ্ৰাউণ্ড+2 ঘৰ বনাবৰ কাৰণে আপুনি OBPS কৰিব নালাগে গ্ৰাউণ্ড+2 ঘৰ বনাবৰ কাৰণে আপুনি যেতিয়া পাৰমিশন এপ্লাই কৰিব ইনষ্টেন্ট পাৰমিশন পাব মানে আগত অধ্যক্ষ মহোদয় আছিল যে 6 মাহ 1 বছৰ পাৰমিশন পোৱা আমি নাছিলো আজি 5 মিনিটত আমি পাৰমিশন পাওঁ আৰু এই ৰিফৰ্মছৰ জৰিয়তে অসম যেটো আগবাঢ়ি আছে মাননীয় সদনক মই আগ্ৰহ ৰাখিম অনুৰোধ কৰিম যে আপোনালোকে এই ৰিফৰ্মছবোৰ ভালকে অধ্যয়ন কৰি সহযোগ কৰক আৰবান এৰিয়াজক আমি লিভেবল বনাব বিচাৰিছো আৰবান এৰিয়া স্লাম হ'ব নালাগে হ্যাপিনেস হ'ব লাগে তাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমি কাম কৰি আছো অধ্যক্ষ মহোদয় ধন্যবাদ অধ্যক্ষ মহোদয় মই ঠকাৰক এনে ধৰণৰ এটা বিধানসভা চলি থকা অৱস্থাত এটা হুলস্থুলীয়া পৰিৱেশৰ পৰা আপোনালোকে যেটো ক্লিয়াৰিফিকেশ্যন দিলে মই ভাবো যে যথেষ্ট সকাহ পাব কাৰণ কৰবাত মোৰ তাত তথ্য আছিল এটা দিয়াৰ প্ৰয়োজন নাই কৰবাত 300% বাঢ়িছে কৰবাত 200% বাঢ়িছে কেৱল মই চৰকাৰক এটা অনুৰোধ কৰিম তেওঁ যেতিয়া ক্ৰাইটেৰিয়া দিছে তেতিয়া কৈছে যে তিনচুকীয়াত ইমান শিৱসাগৰত ইমান এটা বস্তু চাব লাগে যদি পাৰা যায় তিনচুকীয়া আমি জানাত মই খুব তথ্য নাই গুৱাহাটীৰ পিছতে ৰেভিনিউটো তাত বেছি পায় গতিকে এই ৰেভিনিউ কোপৰা কালেকশ্যনটো হৈছে সেই কথা গতিকে এটো এটা হৈছে এটা পার্সেন্টেজ মিনিমাম ইমান দিন হোৱা নাই কাৰণে একেলগে 500 বাঢ়াতকৈ ৰিফৰ্মছটো লাগে এটো আপুনি আজি দিয়াৰ পিছত আমি ভাবো যে যথেষ্ট সকাহ পাব কিন্তু এই যে ক্ৰাইটেৰিয়াটো বাছুতে নতুন নতুন যিবিলাক নগৰ আৰু টাউন কমিটি আৰু মিউনিচিপালিটি হৈছে সেইখিনিত যাতে সেই ধৰণৰ ৰেভিনিউৰ ওপৰত ডিপেন্ড কৰি পেলাই আপোনালোকে বাছে সেই কথাখিনি অকণ চাই ধন্যবাদ হ'ব মই দেখা পাইছো বহুত ক্ষেত্ৰত এই অফলাইনৰ জৰিয়তে বহুতখিনি দুৰ্নীতি সংঘটিত হৈছে যে কিমান দিনৰ ভিতৰত হ'ব মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছো মাননীয় অধ্যক্ষ মহোদয় মাননীয় দুগৰাকী সদস্যই দুটা পৰামৰ্শ দিছে আপোনাৰ মাধ্যমত মই জনাব খুজিছো যে দুখীয়া মানুহ যিবিলাক আছে EWS তাৰ অৰ্থটো হ'ল EWS কেটেগৰীত যদি কোনোবাই ঘৰ বনাইছে বা এই সাইজৰ ঘৰ যদি বনাইছে কোনবাই যদি EWS যেটো আছে 330 স্কয়াৰ ফিট আছে সকে 33 স্কয়াৰ মিটাৰৰ যদি ঘৰ বনাইছে তাৰ ম্যাক্সিমাম ট্যাক্স 1000 টকা হ'ব পাৰিব তাক মিউনিসিপালিটিয়ে ক্যালকুলেশন কৰি ট্যাক্স নলয় ফিক্স ট্যাক্স লব EWS সাইজৰ যদি ঘৰ দুখীয়া মানুহ আছে ফিক্স ট্যাক্স মানে 1000 টকা লব যদি RCC আছে আৰু যদি আসাম টাইপ আছে মাত্ৰ 500 টকা ট্যাক্স লব এই কথাটো আমি জনাইছো ধন্যবাদ সৰু টাউনৰ ক্ষেত্ৰত যেটো কৈছে যে কমকে বঢ়াব লাগে বৰুৱাৰ অধিকাৰটো মিউনিসিপালিটিৰ আছে আমি কৈছো যে আপুনি যদি 10 টকা লৈ আছে আৰু আপুনি 1% যদি বঢ়ায় তেতিয়া 10 টকা 10 পইচা হ'ব বিভাগৰ কোনো আপত্তি নাই ঠিক আছে
ধন্যবাদ। জিৰোৰ সময়টো শেষ হ'ল, আমাৰ জিৰোৰে আছিলে, আপোনালোকে আকৌ আজি নটিচটো দি দিয়ক, কালি আকৌ হ'ব। এতিয়া ৰুল 54 শ্ৰী ৰমেন্দ্ৰ নাৰায়ণ কলিতা। মোৰ এটা ব্ৰিজ অফ প্ৰিভিলেজ আছে স্যাৰ। স্যাৰ, বিফোর এন্টারিং দ্য বিজনেস I have got a breach of privilege motion, sir. নালাগে, নালাগে, অহাকালি চেমটোকে আপোনালোকে জাষ্ট এটা কিবা কৰি দিলে এইটো কালি আহি যাব। কোনটো? Of privilege. Sir, I have sent a notice of breach of privilege. নালাগে সেইটো আজি। মই আপোনালোকৰ কথা পাতি আছো, আপোনালোকৰ কথা পাতি আছো, এতিয়া সেইটো আপুনি আনিব নালাগে। অন্তত এটা ইনকোয়ারি হ'ব লাগে স্যার। না আপুনি মোৰ লগত কথা পাতিব। মাননীয় অধ্যক্ষ মহোদয়, আমাৰ 5 মিনিটত ক'ব। আমাৰ অসম কাকতত প্ৰকাশিত দেশৰ সৰ্বাধিক প্ৰদূষিত চহৰৰ তালিকাত গুৱাহাটী সহ অসমৰ 5খন এই শীৰ্ষক বাতৰিটো মই মাননীয় বিজ্ঞান প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তনৰ মন্ত্ৰীৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, সাম্প্ৰতিক সময়ত বিশ্ব ব্ৰহ্মাণ্ডৰ সকলো দেশতে এটা অতি চিন্তনীয় আৰু লগতে এটা চৰ্চাৰ বিষয়বস্তু হৈছে যে প্ৰদূষণ। আজি আমি বিশেষভাৱে জানো যে দেশৰ প্ৰত্যেকখন দেশৰে বায়ু, পানী, মাটি আৰু শব্দ প্ৰদূষণে আজি এটা ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিবেদনত ভাৰতবৰ্ষৰ 131খন চহৰত আজি সৰ্বাধিক প্ৰদূষিত হৈছে আৰু এই 131খন সৰ্বাধিক প্ৰদূষিত চহৰৰ ভিতৰত অসমৰ 5খন চহৰ আছে। সেই 5খন হৈছে, এখন হৈছে গুৱাহাটী, এখন হৈছে নলবাৰী, এখন হৈছে নগাঁও, এখন হৈছে শিৱসাগৰ আৰু এখন হৈছে শিলচৰ। আৰু আমি বিশেষভাৱে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিবেদনত আমি দেখিছোঁ যে আমাৰ বিশেষকৈ গুৱাহাটী মহানগৰীৰ বায়ুমণ্ডলত AQI অৰ্থাৎ বায়ুৰ মান সূচাংক, এয়াৰ কোৱালিটি ইণ্ডেক্স, আমাৰ ইয়াত 300ৰো অধিক ঘড়ী ইয়াত মানে আছে। এতিয়া আমাৰ বিশেষভাৱে AQI গুৱাহাটী মহানগৰীৰ যেটো বায়ুমণ্ডল, এই বায়ুমণ্ডলত থাকিব লাগে আমাৰ বিশেষভাৱে 0ৰ পৰা 50, কিন্তু আমাৰ গুৱাহাটী মহানগৰীত আছে 300ৰো অধিক। এতিয়া আমাৰ মাজতে আমাৰ বিশেষকৈ মাঘ বিহুৰ সময়ত আমাৰ গুৱাহাটী মহানগৰীৰ বায়ুমণ্ডলৰ আমাৰ যে ধূলি, আমাৰ ধোঁৱা আৰু লগতে ভাসমান কণাই আমাৰ যি কুঁৱলী আছে, এই কুঁৱলীৰ লগত মিলি আমাৰ যিটো বায়ুমণ্ডলৰ যিটো ধূসৰ চামনি পৰিছিল, সেই চামনিয়ে গোটেই গুৱাহাটীক আতংকিত কৰি তুলিছিল। আৰু সেই সময়ত যদি আমি চাওঁ, তেতিয়াহ'লে সেই সময়ত এয়াৰ কোৱালিটি আমাৰ ইণ্ডেক্স আছিল, আমাৰ 2023 চনৰ আমাৰ 14 জানুৱাৰীত আছিল প্ৰায় 320 আৰু 15 জানুৱাৰীত আছিল 375 আৰু 16 জানুৱাৰীত আছিল 363 আৰু 17 জানুৱাৰীত আছিল 349। য'ত 0ৰ পৰা 50 থাকিব লাগে, সেই সময়ত আমাৰ এয়াৰ যিটো কোৱালিটি ইণ্ডেক্স আছিল, এই ইণ্ডেক্স
আমাৰ অত্যধিক আছিলে এতিয়া আমাৰ বিশেষভাৱে এটা আমাৰ যে যিটো বায়ুমণ্ডলৰ যিটো প্ৰদূষণ এই প্ৰদূষণ এতিয়া ভয়ংকৰ অৱস্থাত আমাৰ এই প্ৰদূষণ আজি অসমত হৈছে আমি জানো যে আমাৰ বিশেষভাৱে গুৱাহাটী মহানগৰীত তিনিখন নদী আছে এখন আছে ভৰলু এখন আছে মৰা ভৰলু আৰু এখন আছে বাহিনী নদী এতিয়া এই যিটো ভৰলু নদী আছে মৰা ভৰলু নদী আছে বা বাহিনী নদী আছে আজি এই তিনিখন নদীত আজি মানুহ সৃষ্ট যিটো আৱৰ্জনা আজি এই আৱৰ্জনা আজি এই নদীত পেলোৱা হৈছে আজি যিবিলাক আমাৰ উদ্যোগ আছে এই উদ্যোগৰ পৰা নিৰ্গত হোৱা লেতেৰা পানী আৰু লগতে লেতেৰা আৱৰ্জনা আজি এই নদী তিনিখনত পেলোৱা হৈছে আৰু যাৰ ফলত আজি এই তিনিখন নদী সম্পূৰ্ণভাৱে প্ৰদূষিত হৈছে আজি এই তিনিখন নদী আমাৰ বিশেষভাৱে ইয়াৰ যিটো আৱৰ্জনা এই আৱৰ্জনা কঢ়িয়াই নি আজি পামহি নদী দি প্ৰবাহিত হৈ আজি দ্বীপৰ বিলত পৰিছে আৰু দ্বীপৰ বিলত পৰাৰ কাৰণে আজি জৈৱ বৈচিত্ৰ্য আজি ধ্বংস হৈছে আৰু এটা ভয়ংকৰ প্ৰদূষণৰ সৃষ্টি হৈছে অলপতে স্যাৰ অলপ সময় অলপতে লোকসভাত এইটো স্যাৰ ইম্পৰ্টেণ্ট কথা সেইকাৰণে কৈছো অলপতে লোকসভাত আমাৰ কেন্দ্ৰীয় বন পৰিৱেশ আৰু জলবায়ু পৰিৱৰ্তনৰ মন্ত্ৰী মহোদয়ে ইতিমধ্যে লোকসভাৰ প্ৰশ্নৰ উত্তৰত কৈছে যে ভাৰতবৰ্ষত 44খন নদী আছে আৰু এই 44খন নদীৰ ভিতৰত প্ৰদূষিত নদী এই প্ৰদূষিত নদীৰ ভিতৰত আমাৰ অসমত 16খন নদী আছে আৰু এই 16খন নদীৰ ভিতৰত আমাৰ ব্ৰহ্মপুত্ৰ ভৰলু ভোগদৈ বেকী জীয়া ভৰলী কলং কপিলী জাজি পুঠিমাৰী আৰু ৰঙা নদী এই নদীসমূহ আজি সৰ্বাধিকভাৱে প্ৰদূষিত হৈছে আজি এই নদীত বিশেষভাৱে বিঅডি বায়োলজিকেল অক্সিজেন যিটো ডিমাণ্ড এই ডিমাণ্ড 3 মিলিগ্ৰামৰ কম থাকিব লাগে কিন্তু এটা সাৰ্ভে হৈছিল 2019 চনত তাত ভৰলুত আছিল 18 মিলিগ্ৰাম জানুৱাৰীত আৰু ফেব্ৰুৱাৰীত আছিল 38 মিলিগ্ৰাম গতিকে আজি এই নদীকেইখন য'ত 3 মিলিগ্ৰামৰ তলত থাকিব লাগে আজি ইয়াত আছে 18 মিলিগ্ৰাম 38 মিলিগ্ৰাম গতিকে আজি কিভাৱে প্ৰদূষিত হৈছে এই কথাটো আজি আমি অনুমান কৰিব পাৰিছো গতিকে মই আশা ৰাখিছো যে এই প্ৰদূষণ ৰোধৰ বাবে কি ব্যৱস্থা ৰাজ্য চৰকাৰে লৈছে গতিকে যদি আজি আমাৰ প্ৰদূষণ ৰোধৰ বাবে যদি ব্যৱস্থা গ্ৰহণ কৰা নহয় তেনেহলে মই ভাবো এই প্ৰদূষণৰ ফলত মানুহ যথেষ্টভাৱে ক্ষতিগ্ৰস্ত হ'ব ইতিমধ্যে আমাৰ মানুহৰ বিভিন্ন বেমাৰত আক্ৰান্ত হৈছে হাওঁফাওঁৰ বেমাৰ হৈছে কাহ হৈছে জ্বৰ হৈছে চৰ্ম ৰোগ হৈছে তেনে ধৰণৰ বিভিন্ন বেমাৰত আজি ভুগিবলগীয়া হৈছে গতিকে অধ্যক্ষ মহোদয় মই ভাবো এইটো কম সময়ত কোৱা কথা নহয় মই ভাবো যে এইটো এটা বিশেষভাৱে আপুনি সময় দি যদি এইটো বিস্তৃতভাৱে আলোচনা কৰা হয় তেতিয়াহলে মই ভাবো যে আমাৰ বৰ্তমান যিটো জলবায়ুৰ পৰিৱৰ্তন যি ধৰণে অসমত আজি সৰ্বাধিক প্ৰদূষিত হৈছে এইটো নিৰাময়ৰ ক্ষেত্ৰত নিশ্চয় এটা ব্যৱস্থা ল'ব পাৰিব মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ে কি ব্যৱস্থা গ্ৰহণ কৰিছে এই সম্পৰ্কত জানিব বিচাৰিম মন্ত্ৰী মহোদয় মাননীয় অধ্যক্ষ মহোদয় আজি এটা গুৰুত্বপূৰ্ণ বিষয় সন্মানীয় সদস্য ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াই আমাৰ অসমৰ 14 ফেব্ৰুৱাৰী তাৰিখে প্ৰকাশিত এক বাতৰি দেশৰ সৰ্বাধিক প্ৰদূষিত চহৰৰ তালিকাত গুৱাহাটী সহ অসমৰ 5খন চহৰ এই শীৰ্ষ বাতৰিৰে বিধানসভাৰ মজিয়াত উত্থাপন কৰিছে আৰু মাননীয় অধ্যক্ষ মহোদয় এই গুৰুত্বপূৰ্ণ বিষয়টো আপুনি ইয়াত আজি ৰুল 54ত স্থান দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছো আৰু ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়ায়ো অধিক তথ্য পাতিৰে সুন্দৰভাৱে ইয়াৰ ব্যাখ্যাটো দিছে
তাৰ কাৰণে বিশেষভাৱে মই ৰমেন্দ্ৰ নাৰায়ণ কলিতাক ধন্যবাদ জনাইছো। এতিয়া আজি এই বিষয়টো পৃথিৱীৰ চৰ্চিত এটা প্ৰধান বিষয়। পৃথিৱীত যদি নাম্বাৰ 1 মানে কিবা ইস্যু আছে সেইটোৱে হৈছে ক্লাইমেট চেঞ্জ, আৰু এইটো ৱৰ্ল্ডৰ এটা 1 নম্বৰ বিষয়টোৱে হৈছে আজি ক্লাইমেট চেঞ্জ। গতিকে এই বিষয়টো আজি অসম বিধানসভাৰ মজিয়াত কিছু হলেও এক আলোচনাৰ সুবিধা হৈছে। এতিয়া মই তেখেতৰ লগতে কিছু কথা ক'ব বিচাৰিছো। তেখেতে কৈছে গোটেই বিষয়টো যে এইখন বাতৰি কাকত 14 ফেব্ৰুৱাৰীত ওলাইছিল, আজি 14 মাৰ্চত আমি বিধানসভাত আলোচনা কৰিছো এমাহ পিছত। যেতিয়া বাতৰি কাকতত যিদিনাৰ এই বিষয়টো লিখিছিল সেইদিনা গুৱাহাটী চহৰত গুৱাহাটী চহৰত যিটো প্ৰদূষণ আছিল সেইদিনা প্ৰদূষণ 220 আছিল, আৰু আজি যিটো IQI ইণ্ডেক্স আৰু আজিৰ দিনটোত আছে, আজি আমি আলোচনা কৰা মুহূৰ্তত আছে 319। আৰু মই ফেব্ৰুৱাৰী মাহৰ প্ৰত্যেক দিনৰ খিনিও এনালাইচিছ কৰিছো, আজি মাৰ্চৰ এই মুহূৰ্তলৈকে হেৰি কৰিছো। তেখেতে যিটো কথা কৈছে আমি AQI-টো মানে এয়াৰ কোৱালিটি ইণ্ডেক্সটো আমি 0 to 50 হলে ভাবো যে এইটো গুড, তাৰপিছত 50 to 100 হলে কওঁ যে এইটো ছেটিছফেক্টৰী, আৰু 100 to 200 হলে এইটো মডাৰেট, আৰু 200 to 300 হলে পোৰ, and more than 300 is very poor. এতিয়া এই যিটো ইণ্ডেক্স, এই ইণ্ডেক্সটোত আমি আজিৰ দিনটোত যদি এই মুহূৰ্তত ভাবো যে এই মুহূৰ্তত কি হৈ আছে, আজি আলোচনা কৰাৰ মুহূৰ্তত ৱৰ্ল্ডৰ 35 পজিশনত গুৱাহাটী আছে। মানে গুৱাহাটীখন আজি পলিউশ্যনটো 35 পজিশনত আছে, ইয়াত 329 আছে। আৰু ইয়াৰ উপৰিও আমি আজিৰ দিনটোত যদি এই মুহূৰ্তত ভাবো সবতকে পৃথিৱীৰ আটাইতকৈ বেয়া পলিউশ্যন আছে 751 আজি আলোচনা কৰি থকা সময়ত লিঞ্জি চাইনা, আৰু ইণ্ডিয়াত যদি কওঁ কাইমুটৰ 529, যোৱাকালি কাইমুটৰত স্কুল বন্ধ দিছে। গতিকে এই যিটো মানে মই এই কাৰণে কৈছো যে যিটো আমাৰ ক্লাইমেট চেঞ্জে আমাৰ ইয়াৰ বাতাবৰণটো বিনষ্ট কৰিছে, ইয়াৰ পৰা ৰক্ষা পাবৰ কাৰণে ইতিমধ্যে বহু ব্যৱস্থা চৰকাৰীভাৱে লৈছে। আমাৰ ইয়াত আপোনালোকে ভালকে দেখিছে যে গুৱাহাটীত আমাৰ মানে ইলেক্ট্ৰিক বাছ, CNG, ঠিক তেনেধৰণে আমি লাহে লাহে প্ৰত্যেকটো ঠাইতে আমি এইটো পলিউশ্যন কম হ'ব পৰা যিটো ব্যৱস্থা, আৰু কাৰ্বন সিকুৱেঞ্চন, কাৰ্বনক জব্দ কৰি ৰাখিব পৰা ব্যৱস্থা, এই দুইটা ব্যৱস্থালে আমি চৰকাৰে বিভিন্ন ব্যৱস্থা লৈছে। আজি যদি আমি তেখেতে কৈ ধোৱাৰ ধৰণে আমাৰ ইয়াৰ পৰিৱেশটো সৃষ্টি কৰিছে, যদি ওজন, কাৰ্বন মনক্সাইড, নাইট্ৰজেন ডিঅক্সাইড, ছালফাৰ ডিঅক্সাইড, লিড, সীহ, এনমিয়া আৰু লগত ডাষ্ট, এই কম্পনেণ্ট আটাইকেইটা মিলি আমি যিটো AQI যিটো সূচক, এইটো সূচক নিৰ্ধাৰণ কৰোঁ। এই পাৰ্কুলেট মেটাৰ এই আটাইকেইটা মিলি পেলাই হয়। এতিয়া যদি PM পাৰ্কুলেট মেটাৰ 2.5 হয়, তেতিয়া একেবাৰে মাইক্ৰ এইটো আমাৰ কাৰণে বেছি অপকাৰ, উশাহত গুচি যায়, ডাষ্ট গৈ লাঙত এফেক্ট কৰে। PM 10 হলে সেইটো অকমান ডাঙৰ, সেইটো হয়তো ডাইৰেক্ট ইয়াত নাহে। গতিকে এনেধৰণে আমি বহুত কথাত এফেক্ট হৈছো। এই যিটো আমাৰ আক্ৰমণ হৈছে, ইয়াৰ দ্বাৰা স্বাস্থ্যহানি হৈছে, এই গোটেইখিনি কথা আজি মই ক'ব লাগিব যে আমাৰ তেখেতে লগতে আৰু 5খন চহৰৰ কথা কৈ গৈছে, মই সেইটো কথা থাকি গৈছে। এতিয়া 5খন চহৰ মানে তাৰ লগত আছিলে নগাঁও, নলবাৰী, শিৱসাগৰ, শিলচৰ।
এতিয়া নগাঁও হয়তো মাজে মাজে গুৱাহাটীতকৈ বেছি নগাঁৱৰ যিটো সূচাংক তাৰপিছত নলবাৰী তাতকৈ তলত তাৰপিছত শিৱসাগৰ এই 5খনৰ ভিতৰত কম আছে আৰু শিলচৰত ইয়াৰ মাজতে আছে গতিকে আজি এই 5খন চহৰ আৰু গুৱাহাটীক কেন্দ্ৰ কৰি এই বিষয়টো আজি উত্থাপন হৈছে গতিকে আমি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা যথেষ্ট ব্যৱস্থা ল'বলৈ ঠিক হৈছে কিন্তু আমি এটা কথা ঠিক যে ভাৰতবৰ্ষই আজি বিশেষকৈ যেটো COP27 মানে আমি জলবায়ুৰ সম্পৰ্কীয় যিখন গ্লাছগো হৈছিল গ্লাছগো হেৰি সন্মিলন তাত ভাৰতে এটা লিডিং ৰোল লৈছিল তাৰ পিছত আহি ইজিপ্তত যেতিয়া যোৱা বছৰ অনুষ্ঠিত হ'ল তাত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই পৃথিৱীৰ কাৰণে এটা ডিৰেকশ্যন আনিবলৈ দিবলৈ সক্ষম হৈছে ভাৰতে ইয়াৰ কিছু লিড ল'বলৈ সক্ষম হৈছে আৰু এই ক্ষেত্ৰত আমি দেখিছোঁ যে যোৱা 20 অক্টোবৰ তাৰিখে ষ্টেচু অফ ইউনিটিত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ ইউএনৰ সেক্ৰেটাৰী জেনেৰেলৰ উপস্থিতিত এই মিছন লাইফ আৰম্ভ কৰিছিল মিছন লাইফ হৈছে লাইফষ্টাইল ফৰ এনভাইৰনমেণ্ট এই মিছন লাইফ পৰিৱেশ অনুকূল জীৱন চৰ্চা এই কথাটো 20 অক্টোবৰত আৰম্ভ কৰিছে আৰু আমি চেষ্টা কৰিছোঁ এইবাৰ 21 মাৰ্চ তাৰিখে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ কাৰণে এই মিছন লাইফ লঞ্চ কৰিব মুখ্যমন্ত্ৰীৰ পৰা আমি সময় বিচাৰিছোঁ কোন সময়ত দিয়ে গতিকে আমি ভাবিছোঁ যে মিছন লাইফ অসমৰ কাৰণে ইয়াত 7টা থিম আছে আৰু 75টা একশ্যন আছে গতিকে এই মিছন লাইফৰ এই যেটো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই গুজৰাটত ভাৰতবৰ্ষৰ কাৰণে আৰম্ভ কৰিলে আমি এইটো ইয়াত অসমৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত আমি আলোচনা কৰিছোঁ এইটো ইয়াত আমাৰ আৰম্ভ কৰিবৰ কাৰণে ঠিক কৰিছোঁ আৰু আমি আশা কৰিছোঁ তাৰ বাদেও আজি নিশ্চয় আহিব লগা 16 তাৰিখৰ বাজেটত এতিয়া গ্ৰীণ বাজেটলৈ লৈ যাবলৈ বিচাৰে আটাইকেইটা ডিপাৰ্টমেণ্ট হয়তো পৰাগে নাই কিছু ডিপাৰ্টমেণ্ট গ্ৰীণ বাজেটলৈ আগবঢ়াই লৈ গৈছে গতিকে আমাৰ চৰকাৰে বিভিন্ন সময়ত বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে গতিকে মই আশা কৰিছোঁ যে আমি সকলোৱে আজি আমাৰ ৰমেন্দ্ৰ নাৰায়ণ কলিতাই কোৱা ধৰণে যে এইটো এটা গুৰুত্বপূৰ্ণ বিষয় বিধানসভাৰ মজিয়াত এইটো যদি অধিক আলোচনা হয় মই অতি খুব ভাল পাম আৰু বিধায়কসকলে যদি ইয়াত সহযোগ কৰে আমাৰ গোটেই ৰাজ্যখনলৈ ইয়াৰ এটা মেছেজ যাব আৰু এটা গুৰুত্ব থাকিব যে আমাৰ হঠাৎকৈ আজিৰ দিনটোত গুৰুত্বপূৰ্ণ বিষয়টো বিধানসভাৰ মজিয়াত আমাৰ প্ৰতিনিধিসকলে আলোচনা কৰিছে এইটো আমাৰ কাৰণে এটা সুখবৰ হ'ব মই সেইটো আশা কৰিছোঁ কিন্তু মই শেষত এটা কথা ক'বলৈ বিচাৰিছোঁ যে প্ৰকৃতি ৰক্ষিতা যদি প্ৰকৃতিক আমি ৰক্ষা কৰোঁ প্ৰকৃতিয়ে আমাক ৰক্ষা কৰিব আদাৰৱাইজ ইয়াত অন্য ধৰণে আমি ৰক্ষা হ'ব নোৱাৰোঁ সেইকাৰণে আমি বিস্তৃত আলোচনা হ'লে এইটো সেশনতে যদি হয় ভাল পাম সকলোৱে তেখেতসকলৰ দিহা পৰামৰ্শ দিব চৰকাৰৰ তৰফৰ পৰাও অধিক কিবা আৰু কাম আগবঢ়াব লাগিলে আমি আগবঢ়াবলৈ সুবিধা পাম আপোনালোকৰে সকলোৰে সহযোগিতা বিচাৰি আৰু বিষয়টো আজি ইয়াত উত্থাপন হোৱাৰ কাৰণে মই ধন্যবাদ জনাই মোৰ বক্তব্য সামৰিছোঁ মন্ত্ৰী মহোদয় তেখেতে নদীৰ কথা কিছুমান কৈছিলে পলিউশ্যন তেখেতে নদীৰ কথা কৈছে নদীত সিৱেৰেজৰ ব্যৱস্থা আমাৰ ইয়াত খুব প'ৰ আমি আৰবান ৱাটাৰ ছাপ্লাই এণ্ড সিৱেৰেজ বৰ্ডৰ চেয়াৰমেন থাকোঁতে প্ৰপ'জেল কিছুমান দিছিলোঁ ভৰলুমুখত সিৱেৰেজৰ খুব প্ৰয়োজন সেইটো যদি আমি কৰোঁ সেই ৱাটাৰ পলিউশ্যনটো তেখেতে গুৰুত্বপূৰ্ণ কথা কৈছে নদীলৈ এইটো বস্তুটো চাব লাগিব এই গোটেই কথাটো আমাৰ আলোচনা হৈছে আৰু মুখ্যমন্ত্ৰীয়েও এই ক্ষেত্ৰত গুৰুত্ব দিছে যাৰ কাৰণে গুৱাহাটীত আজি দীপৰ বিল শিল সাকু বাকী যিকেইখন বাহিনী ভৰলু মৰা ভৰলু এইবিলাকৰ পুনৰ ইয়াক মানে ঠিক কৰিবৰ কাৰণে মানে ইয়াক যাতে কোনো
পলিউটেড হৈ নাথাকে তাৰ কাৰণে চেষ্টা কৰিছে আৰু অসমৰো আৰু দুই এখন কলঙকে ধৰি আৰু কেইবাখনো নদী বা সুতি আছে য'ত যথেষ্ট পলিউশ্যন আছে গতিকে মই আশা কৰিছোঁ যে এইটো নিশ্চয় আপুনি উল্লেখ কৰিছে যেতিয়া আমাৰ চৰকাৰ মজিয়াত ই আগস্থান পাব ধন্যবাদ এতিয়া কাৰ্যসূচী নং 3 ৰুল 301 মই মাননীয় সদস্য আৰু মন্ত্ৰী মহোদয়সকলক ক'বলৈ বিচাৰিছোঁ যে 301ৰ অধীনত 5 মিনিট বক্তব্য দিব আনচাৰো 5 মিনিট গতিকে সময় আমাৰ তাকৰ গতিকে মই সকলোকে সময়টো মেইনটেইন কৰিবলৈ কাৰণে অনুৰোধ জনালোঁ এতিয়া মাননীয় সদস্য দেৱব্ৰত শইকীয়া ধন্যবাদ উপাধ্যক্ষ মহোদয় আজি বিধানসভাৰ কাৰ্য প্ৰক্ৰিয়া আৰু পৰিচালনা নিয়মাৱলী 301 নম্বৰৰ নিয়ম অনুসৰি বিদ্যালয় শিক্ষা বিভাগৰ মন্ত্ৰী মহোদয়ৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ মোক সুযোগ দিয়াৰ বাবে যোৱা 2 মাৰ্চ তাৰিখৰ এখন বাতৰি কাকত দৈনিক জনভূমিত প্ৰকাশ পাইছিল কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং জিলাৰ প্ৰাথমিক শিক্ষা ব্যৱস্থা অতি শোচনীয় পঢ়িবৰ বাবে বছৰি 5,000 ছাত্ৰ ছাত্ৰীয়ে আনৰ ঘৰত কাম কৰে মহোদয় যদিও এই অঞ্চলটো স্বায়ত্তশাসিত অঞ্চল তথাপিতো আমাৰ যেহেতু সাংবিধানিকভাৱে আমাৰ প্ৰশাসনিকভাৱে ৰাজ্য চৰকাৰৰ অন্তৰ্গত আৰু আমাৰ সংবিধান অনুসৰি আৰ্টিকল 46 অনুসৰি আমি আমি শিক্ষা আৰু অৰ্থনৈতিক দিশত উইকাৰ সেকশন বিশেষকৈ জনজাতি বা অনুসূচিত জাতিৰ বাবে বিশেষ পদক্ষেপ ল'ব লাগে আৰু সংবিধানৰ ৰাইট টু এডুকেশ্যন যি 86 এমেণ্ডমেণ্ট 2009 চনত কৰা হ'ল সেই অনুসৰি ফ্ৰী আৰু কম্পালচৰি শিক্ষা 14 বছৰ বয়সলৈকে দিব লাগে তেনে সময়ত এই বাতৰিটোৰ আমাৰ বাবে অতি চিন্তাজনক আৰু সেই বিষয়টো আলোচনা কৰিব বিচাৰিছোঁ মহোদয় আমাৰ সৰ্বভাৰতীয় বৰ্তমান সময়ত শিক্ষাৰ হাৰ লিটাৰেচি ৰেট প্ৰায় 77% অসমৰ 72 আৰু এইখিনি সময়ত কাৰ্বি আংলং জিলাত তাতকৈ কিছু কম 53 চনত মাত্ৰ 180খন এলপি স্কুল আছিল আৰু 16 চনত এলপি স্কুলৰ সংখ্যা তথ্য অনুসৰি প্ৰায় 2000খন হৈছে ঠিক তেনেকৈ এমই স্কুল 53 চনত মাত্ৰ 14খন আছিল আৰু 16 চনত ইয়াৰ সংখ্যা 356খন হৈছে হায়াৰ সেকেন্ডাৰী স্কুলো তেনেকৈ 57 চনত মাত্ৰ এখন আছিল আৰু বৰ্তমান 2016 চনৰ তথ্য অনুসৰি 118খন আছে আৰু যোৱা বাজেটত খুব সম্ভৱ অসম চৰকাৰে তাত এখন ষ্টেট ইউনিভাৰ্চিটিৰ কথা ঘোষণা কৰিছে আৰু তাৰ পূৰ্বৰে পৰাই আসাম চেন্ট্ৰেল ইউনিভাৰ্চিটিৰো এটা তাতে কেন্দ্ৰ চলি আছে এই গোটেইখিনি থকাৰ পিছতো প্ৰাথমিক শিক্ষাৰ বাবে প্ৰতি বছৰে 5,000 ছাত্ৰ ছাত্ৰীয়ে কাৰ্বি আংলং আৰু পশ্চিম কাৰ্বি আংলং জিলাৰ পৰা কাষৰীয়া জিলাৰ মানুহৰ ঘৰত আহি বন কৰা ল'ৰা ছোৱালী হিচাপে থাকিব লগা হৈছে বুলি কথাখিনি কোৱা হৈছে এটো যথেষ্ট চিন্তনীয় বিষয় কাৰণ চৰকাৰীভাৱে নিশ্চিতভাৱে যোৱা সময়ছোৱাত আন্তঃগাঁথনিৰ উন্নয়নৰ বাবে পুঁজি দিয়া হৈছে শিক্ষকৰ নিযুক্তি কৰা হৈছে আৰু স্কুলবিলাকক গ্ৰান্টছ ইন এইড দিয়া হৈছে ঠিক তেনেকৈ তাৰ পিছতো কিন্তু দেখা যায় যে বহু স্কুলত এজনীয়া শিক্ষক আছে অকল হেডমাষ্টাৰ আছে আৰু অন্য শিক্ষক নাই বা যেটো কোনোবা ইংলিশ মিডিয়ামৰ টেট শিক্ষকে গৈ অসমীয়া মাধ্যমত পঢ়াবলগীয়া হৈছে অসমীয়া মাধ্যমৰ শিক্ষকে গৈ ইংলিশ মাধ্যমৰ এনেকুৱা কিছু তথ্য তাত পোহৰলৈ আহিছে সেই গতিকে এই গোটেই কথাবিলাকে আমাৰ নিশ্চয় কিছু ইমপ্ৰুভ কৰাৰ থল আছে আৰু যদিহে এনে ধৰণে একমাত্ৰ অনগ্ৰসৰতা সজাগতাৰ অভাৱ বা অৰ্থৰ অভাৱৰ বাবে এনেকৈ যদি ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ কৈশোৰৰ সময়টো বন কৰা ল'ৰা ছোৱালী হিচাপে অন্য ঘৰত কাম কৰি শিক্ষা ল'ব লগা হয় তেতিয়াহ'লে আমি যিবিলাক সাংবিধানিক সুৰক্ষাৰ কথা কৈছোঁ সেই গোটেইবিলাকেই অসাৰ প্ৰতিপন্ন হ'ব সেই গতিকে এই ক্ষেত্ৰত চৰকাৰী কৰণীয় যথেষ্ট আছে বুলি অনুভৱ কৰি মই এই বিষয়খিনি উত্থাপন কৰিছোঁ দ্বিতীয়তে আজিও বাতৰি কাকতত এটা বাতৰি ওলাইছে যে কাৰ্বি আংলঙৰে এখন 62 বছৰ পুৰণা স্কুল এই স্কুলখনৰ নীলি শিক্ষাখণ্ডৰ অধীনৰ বৰপুঙত আৰু ইয়াতে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰায় 100জন আছে কিন্তু ইয়াত মাত্ৰ শিক্ষক এজন আছে
আৰু ডেস্ক বেঞ্চ ব্লেকবোৰ্ড ইত্যাদি সামগ্ৰীৰ অভাৱ আৰু লগতে ইয়াত বোধ কৰোঁ মিড ডে মিল নহয় সেই গতিকে মধ্যাহ্ন ভোজন কাক কয় এই ছাত্ৰ ছাত্ৰীসকলে আজিলৈকে গমেই নাপায় সেই গতিকে এনেকুৱা ধৰণৰ যদি হৈ থাকে তেতিয়াহ'লে যদিও আমি বাজেটত বা অন্য সময়ত বহুখিনি কথা কওঁ তথাপিতো প্ৰেক্টিকেলি যদি এইবিলাক ৰূপায়ণ নহয় তেতিয়াহ'লে আমাৰ বাবে অতি দুৰ্ভাগ্যজনক সেই গতিকে এই ক্ষেত্ৰত চৰকাৰৰ দৃষ্টিগোচৰ এই 301ৰ অধীনত কৰি মই ইয়াৰ এটা সদুত্তৰ আশা কৰিলোঁ ধন্যবাদ ধন্যবাদ মাননীয় মন্ত্ৰী মাননীয় অধ্যক্ষ মহোদয় মাননীয় সদস্য দেৱব্ৰত শইকীয়া ডাঙৰীয়াই যে ৫,০০০তকৈও অধিক ছাত্ৰ ছাত্ৰীয়ে শিক্ষাৰ বাবেই আনৰ ঘৰত কাম কৰে ইয়াৰ দৃষ্টি আকৰ্ষণ কৰিছে আপোনাৰ জৰিয়তে মই এই সদনক জনাব বিচাৰোঁ যে আমাৰ দেশখনত যিসকল ছাত্ৰ ছাত্ৰী বিদ্যালয় শিক্ষাৰ পৰা বাহিৰত থাকে তেওঁলোকৰ কাৰণে প্ৰতি বছৰে এটা কনভাৰ্জেন্স মুডত অৰ্থাৎ আমাৰ শিশু আৰু মাতৃ কল্যাণ বিভাগ PNRD বিভাগ হেল্থ বিভাগ সকলো বিভাগৰ জৰিয়তে এটা সাৰ্ভে কৰা হয় আৰু সাৰ্ভে কৰি এই ছাত্ৰ ছাত্ৰী আউট অফ স্কুল যিখিনি চিলড্ৰেন তেওঁলোকৰ কাৰণে বিশেষ শিক্ষাৰ ব্যৱস্থা কৰা হয় তাৰ কাৰণে এবিধ ৰেসিডেন্সিয়েল বিদ্যালয়ৰ ব্যৱস্থা আছে আৰু নন ৰেসিডেন্সিয়েল বিদ্যালয়ৰ ব্যৱস্থা আছে যোৱা বছৰটোৰ সাৰ্ভেৰ তথ্য অনুযায়ী এনে 1,15,000 ছাত্ৰ ছাত্ৰীক চিহ্নিত কৰা হৈছিল আৰু এই 1,15,000 ছাত্ৰ ছাত্ৰীক ৭৪টা 76 নাম্বাৰ তাৰে 56 লৰাৰ বাবে 20 ছোৱালীৰ বাবে ৰেসিডেন্সিয়েল স্পেশাল ট্ৰেইনিং সেন্টাৰত তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছে তেওঁলোকক শিকাই মিলি ৰেগুলাৰ বিদ্যালয়লৈ ট্ৰান্সফাৰ কৰা হয় নন ৰেসিডেন্সিয়েল স্কুল বা সেন্টাৰ আমাৰ আছে 1,882 খন আৰু এই 1,882 খন NRSTC 76 ৰেসিডেন্সিয়েল RSTC তাৰ জৰিয়তে 1,15,000 ছাত্ৰ ছাত্ৰীক আমি ট্ৰেইনিং দিও আৰু এই ট্ৰেইনিঙৰ কালটো হল 3 মাহৰ পৰা আৰম্ভ কৰি 24 মাহ আৰু ইয়াৰ অবজেক্টিভটো হল যে বয়স অনুযায়ী এই ছাত্ৰ ছাত্ৰী সকলক তেওঁলোকক কম্পিটেন্ট কৰি গঢ়ি তুলিব লাগে আৰু গঢ়ি তেওঁলোকক নিয়মীয়া বিদ্যালয়লৈ ট্ৰান্সফাৰ কৰিব লাগে আৰু আমি সকলোৱে জানো ৰাইট টু এডুকেশ্যন এক্টৰ অধীনত আমি সম্পূৰ্ণ বিনামূলীয়া শিক্ষা আমি আমাৰ ছাত্ৰ ছাত্ৰী সকলক আমাৰ বিদ্যালয়সমূহত দি আছো য'ত মিড ডে মিল প্ৰদান কৰা হয় ইউনিফৰ্ম প্ৰদান কৰা হয় তেওঁলোকৰ পাঠ্যপুথি সম্পূৰ্ণৰূপে বিনামূলীয়াকৈ দিওঁ ইয়াত পিতৃ মাতৃয়ে কোনো ব্যয় বহন কৰিবলগীয়া নহয় আৰু এনে ইয়াৰ উপৰিও বাকি যেতিয়া আমি গম পাওঁ যে কোনোবা শিশুক কোনোবাই ঘৰত বন কৰা লৰা হিচাপে ৰাখিছে বা ব্যৱহাৰ কৰিছে ইটো আইন বিৰুদ্ধ কথা লগে লগে আমি এটো পুলিচক জনাব লাগে যে পুলিচক জনালে আমি সেই শিশুক উদ্ধাৰ কৰি তেওঁলোকৰ কাৰণে আমি বিশেষ শিক্ষা তেওঁলোকক যদি আশ্ৰয়হীন হয় তেনেহলে আমাৰ মহিলা আৰু শিশু কল্যাণ বিভাগৰ অধীনত প্ৰায় 150টা শিশু গৃহ আমাৰ অসমৰ ৰাজ্যখনৰ বিভিন্ন স্থানত আছে আৰু আমাৰ যিসমূহ শিশু গৃহ আছে তেওঁলোকক কাখৰে বিদ্যালয়সমূহত তেওঁলোকে পাঠদান কৰি আহিছে এতেকে আমাৰ বিভিন্ন চৰকাৰী অনুষ্ঠান আৰু নাগৰিকসকলৰো দায়িত্ব থাকে যেতিয়া আমি শিশু শ্ৰমিক দেখা পাওঁ হেতু আমি পুলিচ প্ৰশাসনৰ দৃষ্টিলৈ আনিব লাগে আৰু দৃষ্টিলৈ আনি সেই শিশুক উদ্ধাৰ কৰাৰ দায়িত্ব আমাৰ সকলোৰে আৰু উদ্ধাৰ হোৱাৰ পাছত তেওঁ যদি একেবাৰে আশ্ৰয়হীন হয় তেনেহলে তাৰ কাৰণে শিশু গৃহ আছে আমাৰ মাননীয় সদস্য দেৱব্ৰত শইকীয়া ডাঙৰীয়া তেখেতে নিজে জানে তেখেতৰ মাতৃয়ে এটা এনেকুৱা শিশু গৃহৰ লগত জড়িত যিটো শিশু গৃহলৈ মই আজি 10 দিন আগত সেই শিশু গৃহটো মই পৰিদৰ্শন কৰিছো তাত 11টি ছাত্ৰ আছে আৰু তেওঁলোকে সুন্দৰভাৱে তেওঁলোকে পঢ়া শুনা কৰিছে দুজন ছাত্ৰ তাত তেওঁলোকে এবাৰ মেট্ৰিক পৰীক্ষা দিব সেই শিশু গৃহৰ পৰাই ছাত্ৰ পঢ়া শুনা কৰি তেওঁলোক ইঞ্জিনিয়াৰো হৈছে তাৰ পৰাই গতিকে এই শিশু গৃহসমূহকো শক্তিশালী কৰিব লাগে আৰু শিশু শ্ৰমিক ঘৰত কাম কৰা লৰা হিচাপে শিশুক ব্যৱহাৰ কৰাৰ
বিপক্ষে এটা এক সামাজিক আন্দোলনো আমি গঢ়ি তুলিব লাগে। মই পুনৰবাৰ আপোনাৰ জৰিয়তে জনাওঁ যে আমাৰ যি নন ৰেচিডেন্সিয়েল মানে চেণ্টাৰ স্পেচিয়েল ট্ৰেইনিং চেণ্টাৰ আছে যাৰ জৰিয়তে আমি আউট অফ স্কুল চিলড্ৰেনখিনিক আমি শিক্ষা দিয়াৰ দায়িত্ব গ্ৰহণ কৰিছোঁ। এতেকে আউট অফ স্কুল চিলড্ৰেনৰ যি সাৰ্ভে হয় প্ৰতি বছৰে এই সাৰ্ভেটোত সকলোৱে সহায় সহযোগিতা কৰিলে সকলো শিশুৰ কাৰণে বিনামূলীয়া আমি শিক্ষা প্ৰদান কৰিব পাৰিম। ধন্যবাদ। ধন্যবাদ মন্ত্ৰী মহোদয়। যেহেতু বিষয়টো কাৰ্বি আংলঙৰ, মই এটা কথা অৱগত কৰিব বিচাৰিছোঁ যে অসমৰ পাৰ স্কোৱাৰ কিলোমিটাৰ পপুলেশ্যন ইজ 394, কিন্তু কাৰ্বি আংলং NCLছৰ পাৰ স্কোৱাৰ কিলোমিটাৰ পপুলেশ্যন এপ্ৰক্সিমেটলি 92। গতিকে যিটো অসমৰ ক্ষেত্ৰত বনোৱা হয় ৰুলবিলাক স্কুল কলেজৰ, এই ক্ষেত্ৰত কাৰ্বি আংলং আৰু যদি NCLছৰ কাৰণে অলপ বেলেগকৈ বনোৱা হয় মই ভাবোঁ উপকৃত হ'ব। আৰু এতিয়া যিটো ৰেচিডেন্সিয়েল ট্ৰেইনিঙৰ কথা ক'লে এইটো ড্ৰপ আউট ষ্টুডেণ্টৰ কাৰণে, কিন্তু যিবিলাক পঢ়ি আছে ক্লাছ 5লৈকে, ক্লাছ 5লৈকে LP স্কুল এভৰিৱেৰ ইজ প্ৰেজেণ্ট, কিন্তু তাৰ পিছৰখিনি পঢ়িবলৈ সেইখিনিৰ কাৰণে প্ৰায় অসুবিধা। গ'লে ৰেচিডেন্সিয়েল স্কুল মডেলটো যদি অনা যায় তেতিয়া মই ভাবোঁ যিটো পাৰ স্কোৱাৰ কিলোমিটাৰ ইমান থিন পপুলেশ্যন এইখিনি কাভাৰ কৰি, কাৰণ কেলৈ ক'লে এটা ক্লাছত 30 ষ্টুডেণ্ট থাকিব লাগিব, সেইটো প্ৰপৰ্চনটো আপুনি পাহাৰত নাপায় কাৰণ বহুত থিন পপুলেশ্যন। গতিকে ৰেচিডেন্সিয়েল স্কুল মডেলটো যদি আৰু বেছি আনিব পৰা যায়, 2-এটা হৈছে কিন্তু আৰু যদি আনিব পৰা যায় মই ভাবোঁ কাৰ্বি আংলঙৰ এই প্ৰব্লেমটো চল্ভ হ'ব। মাননীয় অধ্যক্ষ মহোদয়, এইটো খুবেই গুৰুত্বপূৰ্ণ আৰু সেইকাৰণে মই জনাব বিচাৰোঁ যে এই আউট অফ স্কুল চিলড্ৰেন যিহেতু হয় তাত আমাৰ দুটা কেটেগৰী আছে, এটা হ'ল ড্ৰপ আউট আৰু এটা হ'ল নেভাৰ এনৰোল্ড। গতিকে ড্ৰপ আউট আৰু নেভাৰ এনৰোল্ড দুয়োখিনিকে আমি সামৰি লওঁ। কাৰ্বি আংলং বুজি ক'লে এতিয়া কাৰ্বি আংলং ৱেষ্ট, কাৰ্বি আংলং দুয়োখন। এই ছাৰ্ভে ৰিপৰ্ট মতে আটাইতকৈ কম সংখ্যক আউট অফ স্কুল চিলড্ৰেন থকা জিলাকেইখন হ'ল মাজুলী আৰু ৱেষ্ট কাৰ্বি আংলং। ইয়াৰ পাছৰ যিটো কথাটো হ'ল যে 30 সংখ্যক ছাত্ৰ ছাত্ৰী থাকিলেহে বিদ্যালয় হ'ব এনেকুৱা আমাৰ কোনো ৰুল নাই। যিবিলাক দুৰ্গম অঞ্চল, পাহাৰীয়া অঞ্চল, যদি তেনেকুৱা অৱস্থা আছে যে তাত এজনো ছাত্ৰ আছে কিন্তু একেবাৰে দুৰ্গম অঞ্চল, আমি ৰাইট টু এডুকেশ্যনৰ অধীনত তাত বিদ্যালয় চলাম। গতিকে তেনে কোনো থাকিলে মই মাননীয় সদস্যসকলকো জনাইছোঁ, সেইটো আমাৰ দৃষ্টিত আনিলে আমি ৰাইট টু এডুকেশ্যনৰ অধীনত আমি বিদ্যালয় শিক্ষা প্ৰদান কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম। থেংক ইউ। মাননীয় সদস্য ৰামকৃষ্ণ ঘোষ। সন্মানীয় উপাধ্যক্ষ মহোদয়, মই এই অধনত যিটো কথা উঠাব খুজিছোঁ এইটো হ'ল বহুত গুৰুত্বপূৰ্ণ কথা। আমি লক্ষ্য কৰিছোঁ যে অসমৰ নিচিনা ষ্টেটত প্ৰাইভেট কোচিং চেণ্টাৰ বহুত গঢ়ি উঠিছে আৰু তেখেতসকলৰ যিটো উদ্দেশ্য সেইটো ভাল নহয়। তেখেতসকলৰ উদ্দেশ্য মটিভটো হ'ল বিজনেছ অৰিয়েণ্টেড। কিন্তু এটা সময়ত আমি ভাৰতৰ যিটো এডুকেশ্যন ছিষ্টেম দেখিছিলোঁ সেই ছিষ্টেমে আমাৰ ভাৰতৰ যিটো কালচাৰ, আমাৰ ভাৰতৰ যিটো পাৰ্চনেলিটি, আমাৰ ভাৰতৰ যিটো ইকনমি এইটো গঢ়ি তুলিছিলে। কিন্তু দুৰ্ভাগ্যৰ বিষয় এই আমাৰ যোৱা 70 বছৰৰ যিটো এডুকেশ্যন পলিচি আছিলে সেই 70 বছৰত এই ক্ষেত্ৰত আমি আগবাঢ়িব পৰা নাই। কিন্তু হোৱাইজ আমি যদি লক্ষ্য কৰোঁ ভাৰতৰ প্ৰাচীন ইতিহাসত যদি লক্ষ্য কৰোঁ তাতে আমি দেখা পাওঁ যে আমাৰ এই এডুকেশ্যন ছিষ্টেমে চৰকৰ নিচিনা, সুশ্ৰুতৰ নিচিনা, পাণিনিৰ নিচিনা, ভাস্কৰাচাৰ্য, ব্ৰহ্মগুপ্ত এনেধৰণৰ ডাঙৰ ডাঙৰ মনীষীক আমি জন্ম দিছিলোঁ যিসকলে অভিযন্তা ছেক্টৰৰ পৰা স্থাপত্য, কলাবিদ্যা, গণিত শাস্ত্ৰ, বিভিন্ন ধাতুবিদ্যা বিভিন্ন ক্ষেত্ৰত তেখেতসকলে আগবাঢ়ি গৈছিলে। তাৰ ভিতৰত আমি নাগাৰ্জুনকো দেখিছোঁ, তেখেত ৰসায়ন বিদ্যাত আগবাঢ়ি গৈছিলে। কিন্তু আমাৰ এনেধৰণৰ কি হৈ গ'ল যোৱা 70 বছৰত তেনেধৰণৰ আমি পাৰ্চনেলিটি গঢ়ি তুলিব পৰা নাই। কিবা বিশ্বৰ প্ৰান্তত, বিভিন্ন প্ৰান্তত যদি আমি চাওঁ তেতিয়াহ'লে দেখোঁ নোবেল পুৰস্কাৰৰ বঁটা যেন বিদেশৰ পৰা আহে, বিদেশী মানুহবিলাকেই যেন টেলেণ্টেড, কিন্তু তেনেকুৱাতো আমাৰ নাছিলে। আমাৰ এই ভাৰতত যিটো নিউ এডুকেশ্যন পলিচি হ'ল, এই নিউ এডুকেশ্যন পলিচিত মই দেখিছোঁ তাত কেইটামান বিক্ষিপ্ত ঘটনাত, তাত কেইটামান শ্বৰ্ট কামিং যিটো উদঙাই দিছে। তাত কোৱা হৈছে যে আমাৰ যিটো মেনেজমেণ্ট ছিষ্টেমটো যেন স্কেটাৰ্ড আৰু ব্ৰকেন। যিহেতু সেৱাত ৰিচেণ্টলি ঘটনাটো ঘটি গ'ল, এই ক্ষেত্ৰত এই কথাটো আমি
দেখুৱাই দিব পাৰোঁ যে এই কাৰণে হৈ গ'ল, এই ক্ষেত্ৰত যদি আমি উপযুক্ত ষ্টেপ আৰু ব্যৱস্থাটো সোনকালে নলওঁ তেতিয়াহ'লে কিন্তু এনেধৰণৰ ঘটনা আৰু ঘটি থাকিব। আৰু এই ব্যৱস্থাটো আমাৰ নিউ এডুকেশ্যন পলিচি দেখুৱাই দিছে, আৰু সেই ক্ষেত্ৰত আমাৰ গভৰ্ণমেণ্ট সেই ক্ষেত্ৰত আগবাঢ়িও গৈ আছে। সেইকাৰণে আমাৰ চৰকাৰক আমি ধন্যবাদ দিব লাগিব। আৰু তাৰ লগতে আমি দেখিছোঁ যে আমাৰ যিবিলাক ষ্টুডেণ্ট আছে, পুৱাৰ ষ্টুডেণ্টবিলাকে তেখেতসকলৰ ইজিলি এক্সেছ টু হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত নহয়, এই ক্ষেত্ৰতো দেখুৱাইছে। তাৰপিছত আমাৰ ষ্ট্ৰং মেনেজমেণ্ট, ষ্ট্ৰং গভৰ্ণিং বডি, এইবিলাক বস্তু আমি দেখা পোৱা নাই। কিন্তু নিউ এডুকেশ্যন পলিচিত এই ক্ষেত্ৰতো আগবাঢ়ি গৈছে যে আমাৰ ষ্ট্ৰং এডুকেশ্যন পলিচি, ষ্ট্ৰং গভৰ্ণিং বডিটো হ'ব লাগিব, ষ্ট্ৰং মেনেজমেণ্টটো হ'ব লাগিব, আৰু এডুকেশ্যন ফৰ অল। এই ক্ষেত্ৰত আমি কেইটামান বিদেশী দেশৰ আমি উদাহৰণ দিব পাৰোঁ। যে ফিনলেণ্ডৰ কথা বহুতে কয়, ফিনলেণ্ডত এডুকেশ্যন ফৰ অল, তাত মিড ডে মিলৰ ব্যৱস্থাটো 1970ৰ পৰাই আছিলে তেখেতসকলৰ মিড ডে মিল, যিটো আমাৰ আগৰ অটল বিহাৰী বাজপেয়ী চৰকাৰে আৰম্ভ কৰিছিলে। তেতিয়া বিৰোধী দলৰ ফালৰ পৰা বহুতে ক্ৰিটিচাইজ কৰিছিলে এইটো কিহৰ কাৰণে কৰিছে। কিন্তু তাত যিটো দেখা গৈছে যে ফিনলেণ্ডত আমি এইটোও দেখিছোঁ তেখেতসকলৰ এডুকেশ্যনৰ ক্ষেত্ৰত বহুত লিবাৰেল, আৰু তেখেতসকলৰ টিচাৰবিলাক একদম হাই কোৱালিফাইড, একদম মাষ্টাৰ ডিগ্ৰী ফালৰ পৰা হ'ব লাগিব, মাষ্টাৰ ডিগ্ৰী টিচাৰ দিব লাগিব, আৰু হাইলি ট্ৰেইনড হ'ব লাগিব, আৰু মিনিমাম 5 বছৰৰ ট্ৰেইনিংটো হ'ব লাগিব। আৰু যিকোনো স্কুলৰ ক্ষেত্ৰত তেখেতসকলৰ হেৰি প্ৰেক্টিকেল এডুকেশ্যন চেণ্টাৰবিলাক থাকে, পলিটেকনিক চেণ্টাৰবিলাক থাকে। আৰু যাৰ কাৰণে আমি দেখিছোঁ যে তেখেতসকলৰ এটা হেৰি হ'ল ট্ৰেইনিং, যেতিয়া ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডত যেতিয়া জাজ কৰা হ'ল যে সেই দেশৰ যদি ষ্টুডেণ্টবিলাক ইমান লিবাৰেল, ইমান ৰিলেক্সেশ্যন পায়, তেতিয়াহ'লে মেথমেটিক্সৰ ক্ষেত্ৰত তেখেতসকলে আগবাঢ়ি থাকিব। দেখা গ'ল যে তেখেতসকলে বহুত আগবাঢ়ি থাকে, কিন্তু ইমান হেৰি ষ্ট্ৰিঞ্জেণ্ট একশ্যন সেই ক্ষেত্ৰত লোৱা নাই। কিন্তু আমি দেখিছোঁ ফিনলেণ্ডৰ কি উদাহৰণ ল'ব লাগে। আমি 1830ৰ আগতে যদি যাওঁ, আমাৰ দেশত কিন্তু গুৰুকুল ছিষ্টেম আছিলে। সেই গুৰুকুল ছিষ্টেমত আমি দেখিছোঁ যে তাতে কিন্তু ঘৰে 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 ষ্টীল প্ৰডাকশ্যন হৈছিলে, আৰু এই ষ্টীল প্ৰডাকশ্যন বিশ্বৰ ভিতৰত 1 নম্বৰ স্থানত আছিলে। অৰ্থাৎ আমাৰ দেশত গুৰুকুল ছিষ্টেমত প্ৰতিটা গাঁৱে গাঁৱে আছিলে, আৰু তাতে খৰচাও হোৱা নাছিলে। আজিকালি আমি যিটো কওঁ যে আমাৰ এডুকেশ্যন GDP 6% খৰচ কৰিব লাগিব, কিন্তু তেতিয়া কিন্তু তেনেকুৱা নাছিলে। তেতিয়া কিন্তু ঘৰে ঘৰে গুৰুকুল ছিষ্টেম থকাৰ কাৰণে কি হৈ গ'ল যে তেখেতসকলে শিক্ষাটো ফ্ৰীলিটো পায়, টিচাৰৰ ঘৰত গৈ শিক্ষাটো লয়, তাৰ লগতে কিন্তু প্ৰেক্টিকেল এডুকেশ্যনে দিয়া হৈছিলে, ভকেশ্যনেল এডুকেশ্যনৰ ক্ষেত্ৰতে তেখেতসকলক দিয়া হৈছিলে। আৰু তেতিয়া আমি দেখিছোঁ যে তেখেতসকলে বিদেশৰ পৰা বহুত ফৰেন এক্সচেঞ্জ আৰ্নিং কৰিছিলে বিকজ অফ ষ্টীল ফেক্টৰী, আৰু সেই ষ্টীল ফেক্টৰী ঘৰে ঘৰে হৈছিলে। কিন্তু যেতিয়া লণ্ডনৰ যিটো এডুকেশ্যন পলিচি, লণ্ডনৰ পৰা যেতিয়া বেলেগ বিকৃতভাৱে তেখেতসকলে ষ্টীল প্ৰডাকশ্যন কৰিছিলে, আৰু সেই ষ্টীল প্ৰডাকশ্যনটো হ'ল বহুত ইনফেৰিয়ৰ ভাৰততকৈ। তা আজি আমাৰ এইবিলাক যিমানবোৰ আমাৰ প্ৰডাকশ্যন হওক, GDP হওক, গোটেইখিনি যদি এডুকেশ্যন ছিষ্টেমৰ ওপৰত নিৰ্ভৰ কৰে, তেতিয়াহ'লে মই ভাবোঁ আমাৰ চৰকাৰে নিশ্চয় তেনেধৰণৰ কিবা ষ্টেপ লৈছে। আৰু সেই ষ্টেপ মই জনামতে কিছুমান যেটো প্ৰাইভেট কোচিং সেন্টারে এডুকেশন দিব খোজে, ফিনল্যান্ডৰ ষ্টাইলত দিব খোজে বা আমাৰ গুৰুকুলৰ সিস্টেমত দিব খোজে, হেতু বোধ কৰো আমাৰ চৰকাৰে তেনে ধৰণৰ কিবা ষ্টেপ যদি লয়, তেতিয়ালে মই ভাবো আমাৰ ইকোনমি, আমাৰ দেশৰ মাননীয় প্ৰধানমন্ত্ৰী, সন্মানীয় প্ৰধানমন্ত্ৰীয়ে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতে যেটো সপোন দেখিছে 5 ট্ৰিলিয়ন ইকোনমি, হেতু 5 ট্ৰিলিয়ন নহয়, মই ভাবো যে সোনকালে আৰু বেছি ট্ৰিলিয়ন ইকোনমি আমাৰ দেশটো আগবাঢ়িব পাৰিব। সেইকাৰণে মাননীয় মন্ত্ৰী মহোদয়ৰ ওচৰত সুধিছো যে তেখেতে তেনে ধৰণৰ কিবা তেখেতে ভাবিছে নেকি, যদি আমাৰ চৰকাৰৰ ফালৰ পৰাই যদি তেনে ধৰণৰ এডুকেশ্যন ক'বলৈ দিয়ক, প্লিজ কনক্লুড। 1 মিনিট, অলপ যদি চৰকাৰৰ ফালৰ পৰাই যদি আমি তেনে ধৰণৰ এডুকেশ্যন আমি ষ্টুডেণ্ট বিলাকক ট্ৰেইন কৰিব পাৰো, তেতিয়াহ'লে আমাৰ দেশৰ ভৱিষ্যতটো আগবাঢ়ি থাকিব। মই আৰু দুটা কথা ক'ব খোজো। মই আপোনাৰ দুটা কথা স্কুল 1 মিনিট দিয়ক খালি। মই এটা কথা ক'ব খোজো, যদি স্কুল বিলাকক ট্ৰেইনিং কৰিব লাগে, তেতিয়াহ'লে দেখিছো স্কুল বিলাক, গভৰ্ণমেণ্টেৰ স্কুল বিলাকক মেমৰিটো বঢ়াব লাগে, 1 নম্বৰ। 2 নম্বৰ, আমাৰ স্পিৰিচুৱেলৰ ক্ষেত্ৰতো আগবাঢ়িব লাগে। মই দেখিছো মেমৰিৰ ক্ষেত্ৰত বিভিন্ন ষ্টেপ আমি বিভিন্ন
চেণ্টাৰৰ পৰা বা আমাৰ এডুকেশ্যন আমাৰ ফ্ৰী কোচিং চেণ্টাৰৰ পৰা যদি দিয়া হয় তেতিয়াহ'লে আমাৰ স্কুলবিলাক আগবাঢ়ি থাকিব। আৰু 2 নম্বৰ স্পিৰিচুৱেল ট্ৰেইনিংটো সেইকাৰণে দিব লাগিব। ফিনলেণ্ডৰ ক্ষেত্ৰত দেখিছোঁ, আমি দিগন্ত বিশ্ব শৰ্মাক দেখিছোঁ অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন স্কুল কলেজত তেখেতে ফ্ৰী লেকচাৰ মাধ্যমেৰে স্পিৰিচুৱেলিটিটো বঢ়াই গৈ আছে। তেনেধৰণৰ মানুহক যদি আমি আগবঢ়াব পাৰোঁ তেতিয়াহ'লে মই ভাবোঁ যে আমি বহুত আগবাঢ়ি যাব পাৰিম। মই খালি ইমানখিনি কওঁ কাৰণ সময়টো বহুত কম দিয়া হৈছে মোক। ধন্যবাদ, নমস্কাৰ। কম নহয়, সময়টো সিমানেই। মাননীয় মন্ত্ৰী মহোদয়। মাননীয় অধ্যক্ষ মহোদয়, গোটেই বিশ্বৰ শিক্ষা ব্যৱস্থা অধ্যয়ন কৰিয়েই আমাক ৰাষ্ট্ৰীয় শিক্ষা নীতি 2020 দিয়া হৈছে। আৰু এই ৰাষ্ট্ৰীয় শিক্ষা নীতি NEP 2020 আমি আমাৰ বিদ্যালয় মহাবিদ্যালয়সমূহত তাক প্ৰয়োগ কৰি আছোঁ। আৰু আমি চিহ্নিত কৰিছোঁ যে আমাৰ বিদ্যালয়সমূহত বিজ্ঞান আৰু গণিতত আমাৰ কিছু দুৰ্বলতা আছে। আৰু এই দুৰ্বলতাৰ মূল কাৰণসমূহ দূৰ কৰাৰ কাৰণে এতিয়া ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ইতিমধ্যে IIT গুৱাহাটী আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় তেওঁলোকৰ লগত আমি MOU চহী কৰি আমাৰ শিক্ষকসকলক গণিত আৰু বিজ্ঞানৰ পাঠদানৰ কাৰণে বিশেষ প্ৰশিক্ষণ আমি দি আছোঁ। আৰু এই প্ৰশিক্ষণ যথেষ্ট আমি ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছোঁ। ইয়াৰোপৰি আমি আগতে বিজ্ঞান শিক্ষকৰ নিযুক্তি দিওঁতে তেখেতে বিজ্ঞানৰ কি বিষয়ত পাৰদৰ্শিতা আছে, তেখেত মেথছ শিকাব পাৰে নে নোৱাৰে, নে তেখেত বায়'লজিৰ মানে গ্ৰেজুৱেট, এই কথাটো ইমান হোৱা নাছিল। কিন্তু এতিয়া আমি নিৰ্দিষ্টভাৱে প্ৰত্যেকখন বিদ্যালয়ত মেথছৰ টিচাৰ সুকীয়াকৈ আৰু জেনেৰেল ছায়েন্সৰ টিচাৰ যাতে সুকীয়াকৈ আমি দিব পাৰোঁ তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। ইতিমধ্যে অসম চৰকাৰে আছাম ইউথ কমিশ্যন গঠন কৰিছে। আৰু এই ইউথ কমিশ্যনৰ জৰিয়তে দুখীয়া ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকেও যাতে খুব উন্নত মানদণ্ডৰ কোচিং তেওঁলোকে লাভ কৰিব পাৰে তাৰ কাৰণে ডিব্ৰুগড়ত ইতিমধ্যে এটা চেণ্টাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজে কেবিনেট মিটিঙৰ সময়ত উদ্বোধন কৰিছিল, য'ত LN সংস্থাই তাত 600 ছাত্ৰ ছাত্ৰী JEE আৰু NEET তাৰ কাৰণে কোচিং প্ৰদান কৰিব। অনুৰূপভাৱে তেজপুৰত এটা কোচিং চেণ্টাৰ খোলাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু আমি আমাৰ সকলোবিলাক বিদ্যালয়ত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছোঁ যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে সৰ্বভাৰতীয় পৰ্যায়ৰ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব পাৰে। ইয়াৰ উপৰি এখন নতুন আঁচনি আৰম্ভ কৰা হৈছে, যিখন আঁচনিৰ নাম হ'ল আৰোহণ। যি আৰোহণ আঁচনিৰ জৰিয়তে বিদ্যালয়ৰ 9ম শ্ৰেণীৰ দ্য বেষ্ট ষ্টুডেণ্ট যি হয় তেওঁলোকক উপায়ুক্ত মহোদয়ৰ তৎপৰতাত এই ষ্টুডেণ্টখিনিৰ মেণ্টৰিং কম্পিটেণ্ট মানুহৰ দ্বাৰা, কোনোবা কলেজৰ শিক্ষক, IAS ACS বিষয়া, কোনোবা ইঞ্জিনিয়াৰ, তেওঁলোকৰ দ্বাৰা এই মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ মেণ্টৰিঙৰ এটা ব্যৱস্থা কৰা হৈছে। পৰৱৰ্তী সময়ত এনেকুৱা মেণ্টি ছাত্ৰ ছাত্ৰীৰ সংখ্যাও আমি বৃদ্ধি কৰাৰ কাৰণে চেষ্টা কৰিম। আৰু যিসকল মেধা যাতে খুব আৰ্লি ষ্টেজত আমি তেওঁলোকক চিহ্নিত কৰিব পাৰোঁ আৰু কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব পাৰোঁ তাৰ পৰিকল্পনা কৰা হৈছে। আৰু ইয়াৰ জৰিয়তে বিদ্যালয় শিক্ষাৰ ক্ষেত্ৰত আমাৰ এটা কোৱালিটেটিভ চেঞ্জ আহিব, আমি এটা গুণগত মান লাভ কৰিবলৈ সক্ষম হ'ম। মই বিশেষভাৱে আহ্বান জনাম যে এলুমনাই এছ'চিয়েশ্যনবিলাক প্ৰত্যেক বিদ্যালয়ত গঠন হওক আৰু এলুমনাই এছ'চিয়েশ্যনবিলাকে বিদ্যালয়সমূহত বিশেষ কোচিঙৰ ব্যৱস্থা কৰিলে আমাৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব। ধন্যবাদ। ধন্যবাদ। মাননীয় সদস্য ধৰ্মেশ্বৰ কোঁৱৰ। অধ্যক্ষ মহোদয়, আজি ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনদীসমূহৰ ব্যৱসায় ভিত্তিৰ ব্যৱহাৰৰ ওপৰত আলোচনা কৰিব দিয়াৰ কাৰণে উপাধ্যক্ষ মহোদয়ক মোৰ ফালৰ পৰা বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। যিহেতু মাননীয় উপাধ্যক্ষ মহোদয়, ভাৰতৰ যশস্বী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বাধীন চৰকাৰ দ্বিতীয়টো কাৰ্যকালৰ অন্তিমখন বাজেট ইতিমধ্যে কেন্দ্ৰীয় বিত্তমন্ত্ৰী মাননীয়া নিৰ্মলা সীতাৰাম ডাঙৰীয়ানীয়ে দাখিল কৰিলে।
কেন্দ্ৰীয় বাজেটত ডেভেলপমেণ্ট অফ নৰ্থ ইষ্টাৰ্ণ অৰ্থাৎ ডনাৰ শিতানত 2022-23 বৰ্ষত 2800 কোটি টকা আৰু 23-24 বৰ্ষত আবণ্টিত ধনৰাশি 5892 কোটি টকা প্ৰায় দুগুণতকৈ বেছি বৃদ্ধি কৰা হৈছে। এয়া অসম তথা সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ বাবে অতিকৈ ভাল খবৰ আৰু তাৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেৱক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, আজি সদনত অৰ্থনৈতিক বাজেটৰ লগত সংগতি ৰাখি ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনদীসমূহ ব্যৱসায় ভিত্তিত ব্যৱহাৰৰ ওপৰত এক চমু আলোচনা আগবঢ়াব বিচাৰিছোঁ। অসমখন হৈছে নদীপ্ৰধান ৰাজ্য। বিশাল ব্ৰহ্মপুত্ৰ নদী অসমৰ জাতীয় নদী হিচাপে অভিহিত কৰিব পাৰি। ব্ৰহ্মপুত্ৰৰ উপত্যকা ৰামায়ণ মহাভাৰতৰ দিনৰ পৰাই নদীকেন্দ্ৰিক সভ্যতা গঢ় লৈ উঠিছে। এই ব্ৰহ্মপুত্ৰইদি বহু ইতিহাস বুকুত সামৰি নিৰবিচ্ছিন্নভাৱে বৈ আছে। ব্ৰহ্মপুত্ৰৰ ভাৰতবৰ্ষৰ একমাত্ৰ পুৰুষ নদী বুলি যাক অভিহিত কৰা হয়। জাতীয় জীৱনৰ ব্ৰহ্মপুত্ৰৰ ঐতিহাসিক গুৰুত্ব অপৰিসীম। অতীজতে শস্য মৎস্য বেহা বেপাৰ যাতায়াত জীৱন ধাৰণৰ বাবে পানী আহৰণ আৰু যুদ্ধ জয়ৰ বাবে ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনৈসমূহক বহুলভাৱে ব্যৱহাৰ কৰা কথা আমি সকলোৱে জানো। অসমৰ অস্তিত্ব ৰক্ষাৰ শেষ যুদ্ধখন শৰাইঘাটৰ যুদ্ধ। যদি ব্ৰহ্মপুত্ৰৰ জলযুদ্ধৰ নহ'লহেঁতেন তেন্তে ইতিহাস হয়তো অন্য ধৰণে লিখা গ'লহেঁতেন বুলি মই অনুভৱ কৰোঁ। আহোম যুগৰ বহুলভাৱে ব্যৱহৃত ব্ৰহ্মপুত্ৰ নদীকেন্দ্ৰিক সভ্যতা ব্ৰিটিছ যুগত বিকাশৰ সোণালী যুগ বুলি অভিহিত কৰিব পাৰি। কিয়নো ব্ৰিটিছসকলে চাহ শিল্প উদ্যোগ স্থাপনৰ বাবে আহোম যুগত ব্যৱহৃত ব্ৰহ্মপুত্ৰ জলপথেই পূৰ্ণ ব্যৱহাৰ কৰিছিল। 1826 চনৰ য়াদৱ সন্ধি চুক্তিৰ আধাৰত ব্ৰিটিছে অসম অধিকাৰ কৰা 3 বছৰ পূৰ্বে ৰবাৰ্ট ব্ৰুছে অসমত চাহ গছ থকা কথা গম পাইছিল। অসম অধিকাৰ কৰিয়েই প্ৰথমে 1839 চনত অসম চাহ কোম্পানী গঠন কৰি ডিব্ৰুগড়ৰ ওচৰত বুঢ়ীদিহিং পাৰত টিংৰাই নদী সংগমস্থলত আৰু যোৰহাটৰ সমীপৰ গাভৰু পৰ্বত ব্যৱসায় ভিত্তিত চাহ খেতি কৰে। 1839 চনৰ পৰা 1960 চনলৈকে এটা শতিকাতকৈ অধিক কাল জুৰি উৎপাদিত চাহপাত দেশ বিদেশলৈ ৰপ্তানিৰ বাবে ব্ৰহ্মপুত্ৰৰ জলপথকেই ব্যৱহাৰ কৰি আহিছিল। সমান্তৰালভাৱে 1852 চনৰ পৰা 1957 চনলৈ এটা শতিকাজোৰা শ্ৰমিক সংগ্ৰহৰ কাম ব্ৰিটিছসকলে কেৱল ব্ৰহ্মপুত্ৰৰ জলপথেদিয়ে কৰিছিল। সেয়াও অতি কৰুণ আৰু দুৰ্হহ কাহিনী জড়িত হৈ আছে। বংগদেশ, উৰিষ্যা, বিহাৰ, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, মাদ্ৰাজ, উত্তৰাঞ্চল, ঝাৰখণ্ড আদিৰ পৰা শ্ৰমিক সংগ্ৰহ কৰি ব্ৰহ্মপুত্ৰৰ অসমৰ চাহ বাগিচাত শ্ৰম কৰিবলৈ ব্ৰিটিছসকলে জাহাজত তুলি লৈ আহিছিল। ব্ৰহ্মপুত্ৰ নদীয়েদি ধুবুৰী, কাতিহাৰা, পাতিগড়, পাৰ্বতীপুৰ, কাঙনীয়া, কুৰিগ্ৰাম, গুৱাহাটী, পাণ্ডুঘাট, তেজপুৰ, শিলঘাট, ককিলামুখ, নিমাতীঘাট, ধনশিৰিমুখ, কমলাবাৰী, জাজিমুখ, দিখৌমুখ, দিচাংমুখ, বিশ্বনাথ ঘাট, বিহালী, দিহিংমুখ, ডিব্ৰুগড়, চাবুৱা, চৌখোৱা ইত্যাদি জাহাজ ঘাটক ব্যৱহাৰ কৰিছিল। অন্যটো জলপথ হ'ল সুৰমা নদী পথেদি ৰঙামাটি, কাটিগড়া, চিলেট, ফেচুগছ, শিলচৰ, হৰিগঞ্জ, কৰিমগঞ্জ ইত্যাদি জাহাজ ঘাট ব্যৱহাৰ কৰিছিল। উপাধ্যক্ষ মহোদয়, চাহ শিল্পৰ বাবে ব্ৰহ্মপুত্ৰৰ জলপথেদি আন্তৰ্জাতিক বাণিজ্যৰ নতুন দিগন্ত উন্মোচিত হ'ল আৰু চাহ শিল্পই অসমলৈ এক অৰ্থনৈতিক বৈপ্লৱিক পৰিৱৰ্তন আনিবলৈ সক্ষম হ'ল। চাহ শিল্পৰ প্ৰয়োজনীয় চাহ বাকচৰ বাবে প্লাইউড ফেক্টৰী, কলঘৰৰ বাবে কয়লা আহৰণ, উৎপাদিত চাহপাত জাহাজ ঘাটলৈ নিবৰ বাবে গৰু গাড়ী সলনি ৰেল লাইন স্থাপনৰ ইত্যাদি দ্ৰুত পৰিৱৰ্তন সাধন হ'ল। ডিগবৈ ঘন জংঘলত খাৰুৱা তেল আৱিষ্কাৰ হোৱাৰ লগে লগেই শোধনাগাৰ স্থাপন কৰি ব্ৰিটিছসকলে পৰিৱেশিক অৰ্থনৈতিক ক্ষেত্ৰ উজনি অসমত নিৰ্মাণ কৰিছিল। চাহপাতৰ কলঘৰ, ৰেলপথ নিৰ্মাণ, শোধনাগাৰ স্থাপন, প্লাইউড কাৰখানা স্থাপনৰ সকলো যন্ত্ৰপাতি ৰেলৰ চিৰি পৰ্যন্ত অসমৰ চাহ কোম্পানী জাহাজত বুজাই কৰি কঢ়িয়াই আনি লোহাৰৰ দলঙৰ বাবে প্ৰয়োজনীয় লোহাৰ অৰুণাচল পৰ্যন্ত পোৱাইছিলগৈ। এই সকলোবোৰ কাম কৰিবলৈ ইংৰাজসকলে ব্ৰহ্মপুত্ৰ নদী পথকেই ব্যৱহাৰ কৰিছিল। 1882 চনত তেজপুৰৰ বালিপৰা ৰেলপথ, 1885 চনত ককিলামুখ মৰিয়নি ৰেলপথ নিৰ্মাণৰ প্ৰয়োজনীয় সকলো সামগ্ৰী ব্ৰহ্মপুত্ৰৰ জলপথেদি আনিছিল। 1842 চনত অসম চাহ কোম্পানী প্ৰথমবাৰৰ বাবে ধুবুৰীৰ পৰা শদিয়ালৈ আছাম নামৰ 52 অশ্ব অৰ্থাৎ 52 অশ্ব শক্তিৰ জাহাজ চলায়। তাৰোপৰি উপনদী দিহিং, দিচাং, দিখৌ, জাজি, টিংৰা আদি নদীত ষ্টেমাৰ জাহাজ চলাই ব্ৰহ্মপুত্ৰদি চাহপাত, কয়লা, খাৰুৱা তেল, প্লাইউড, অগৰু কাঠ, মূল্যৱান কাঠ, চেগুন, মেহগনি ইত্যাদি বিদেশলৈ ৰপ্তানি কৰিছিল। সময় দিব।
হয় মাননীয় উপাধ্যক্ষ মহোদয় অসমৰ ব্ৰহ্মপুত্ৰ নদী আৰু উপনৈসমূহক বৃহৎ অৰ্থনৈতিক ভাণ্ডাৰ বা অৰ্থ উপাৰ্জনৰ উৎস বুলি অভিহিত কৰিব পাৰি কিয়নো জলপথৰ পৰিবহণৰ অৰ্থনৈতিক সম্ভাৱনীয়তাখিনিৰ উপৰিও ব্ৰহ্মপুত্ৰ উপত্যকা খাদ্য শস্য খাৰুৱা তেল প্ৰাকৃতিক গেছ কয়লা চাহপাত মৎস্য পালন বিলুপ্তপ্ৰায় শিশু সংৰক্ষণৰ পৰিৱেশ পৰ্যটনৰ বৃহৎ সম্ভাৱনা আছে পৃথিৱীৰ সৰ্ববৃহৎ নদীদ্বীপ মাজুলী ক্ষুদ্ৰ নদীদ্বীপ উমানন্দ ব্ৰহ্মপুত্ৰৰ বুকুতে আছে অন্য অৰণ্য মানৱ পদ্মশ্ৰী যাদৱ পায়ংদেৱৰ মূলাই কাঠনি হাবিখনে ইতিমধ্যে দেশ বিদেশৰ পৰ্যটকক আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে 1 মিনিট এটা সাবমিট কৰি দিয়ক আপুনি লিখি আনিছে যদি মাননীয় উপাধ্যক্ষ মহোদয় ব্ৰহ্মপুত্ৰ নদী বছৰি 1853 চনৰ 53 ঘন কিলোমিটাৰ জলপ্ৰবাহ হয় অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ সমগ্ৰ ভাৰতৰ নদীসমূহে কঢ়িয়াই নিয়া 1/3 পানী অকলে কঢ়িয়াই নিয়ে বিশাল ব্ৰহ্মপুত্ৰৰ এই জলৰাশিক ব্যৱসায়িক দিশত ব্যৱহাৰ কৰিব পাৰিলে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলে উপকৃত হ'ব ব্ৰহ্মপুত্ৰ আৰু বৰাক নদী দেশৰ জলসম্পদৰ আভ্যন্তৰীণ জল পৰিবহণে সৰ্বমুঠ মাননীয় সদস্য আপুনি লিখি আনিছে যদি টেবল কৰি দিয়ক আপোনাক আমি ইনক্লুড কৰি দিম 1 মিনিট সামৰি মাৰিছোঁ উপাধ্যক্ষ মহোদয় পবিত্ৰ সদনৰ মজিয়াত মোৰ সূক্ষ্ম চিন্তাই ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনদীসমূহৰ ব্যৱসায় ভিত্তিত ব্যৱহাৰৰ ওপৰত আলোচনা আগবঢ়ালোঁ এই সমূহ আলোচনাত নদীকেন্দ্ৰিক অসমৰ নদীভিত্তিক অৰ্থনৈতিক বহুমুখী দৃষ্টিভংগী উল্লেখ কৰা হৈছে সেইসমূহৰ ৰূপায়ণ কৰিবলৈ চৰকাৰে দৃঢ় পদক্ষেপ গ্ৰহণ কৰিব বুলি মই আশাবাদী আৰু পদক্ষেপ গ্ৰহণ কৰিব বুলি অনুৰোধ জনালোঁ ধন্যবাদ মাননীয় উদ্যোগ আৰু বাণিজ্য বিভাগৰ মন্ত্ৰী মাননীয় উপাধ্যক্ষ মহোদয় মাননীয় বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰদেৱে উত্থাপন কৰা ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ উপনদীসমূহ এই উপনদীসমূহৰ ব্যৱসায় ভিত্তিত ব্যৱহাৰ সন্দৰ্ভত যিটো বিষয় উত্থাপন কৰিছে এই বিষয়টো অতি গুৰুত্বপূৰ্ণ কাৰণ এখন দেশ বা ৰাজ্য অৰ্থনৈতিকভাৱে শক্তিশালী ৰূপত আগুৱাই যাবৰ কাৰণে যাতায়াত যোগাযোগ ব্যৱস্থা সুচল হোৱাৰ উপৰিও কম খৰচী হোৱা প্ৰয়োজন আমাৰ মানৱ সভ্যতা গঢ় লৈ উঠিছিলে নদী কাষৰীয়া সভ্যতাৰ ভিত্তিত কাৰণ বিজ্ঞান প্ৰযুক্তিবিদ্যা বহু পিছত আৱিষ্কাৰ হৈছিলে কিন্তু মানুহে সমাজ পাতি বাস কৰাৰ পিছতে এখন সাংস্কৃতিক সমৃদ্ধ সমাজ নিৰ্মাণৰ ক্ষেত্ৰত নৈপৰীয়া সংস্কৃতিয়ে যথেষ্ট অৱদান আগবঢ়াই আহিছে আৰু তাৰে ভিত্তিত আমাৰ অসমৰ ভাৰতবৰ্ষৰ ভিতৰতে এখন বিশাল জলৰাশিৰে পৰিপূৰ্ণ নদীৰ দ্বাৰা আমাৰ এই ভূভাগ উৰ্বৰা সাৰুৱা হৈ আছে ব্ৰহ্মপুত্ৰ আৰু তাৰ কাষত তাৰ আমাৰ আৰু এখন নদী আছে বৰাক এই বৰাক আৰু ব্ৰহ্মপুত্ৰৰ যি উপনদীসমূহ এই উপনদীসমূহেও আমাৰ অসমৰ কৃষি সাহিত্য সংস্কৃতি উপজীব্য ৰূপত আমাৰ সমাজখনক সদায় প্ৰেৰণা যোগাই আহিছে আৰু সেইকাৰণে আমি যদি চাওঁ যেতিয়াই অসমে দুপে আগুৱাই যোৱাৰ পথত অগ্ৰসৰ হৈছিলে তেতিয়া এই নদীসমূহৰ দ্বাৰা আমাৰ অৰ্থনীতিৰ বিকাশ যথেষ্ট হৈছিল আমি এতিয়া সাধু কথা যেন লাগিলেও পুনৰ সেই চিন্তাবিলাক আকৌ আৰম্ভ হৈছে ষ্টিমাৰ চলিছিলে ব্ৰহ্মপুত্ৰৰ বুকুৱেদি দিখৌৰ বুকুৱেদি আমাৰ খাৰুৱা তেল উৎপাদন কৰিবৰ কাৰণে ONGCৰ বৃহৎ মেচিনসমূহ আহিছিল এনেধৰণৰ এটা সময়ত এটা খুব সুচল নদীৰ যোগাযোগ ব্যৱস্থা অসমত আছিল কেৱল কিছু কাৰণত বিগত দিনবিলাকত কিছু স্থিমিত হৈ পৰিল কিন্তু এতিয়া অসম চৰকাৰে ভাৰত চৰকাৰৰ সহযোগত ৰাজ্যখনৰ যি নদীপথ এই নদীপথ বিকাশৰ জৰিয়তে আমি নৈপৰীয়া অঞ্চলৰ উন্নয়নৰ বাবে বিভিন্ন ধৰণৰ আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ বৰাক ব্ৰহ্মপুত্ৰ এই দুইখন নদীপথৰ জৰিয়তে জল পৰিবহণ আৰু লজিষ্টিক ব্যৱহাৰৰ জৰিয়তে যাতে আমি আমাৰ অৰ্থনীতিত এক উল্লেখনীয় পৰিৱৰ্তন আমি আনিবলৈ সক্ষম হওঁ তাৰ বাবে ইতিমধ্যে ভাৰত চৰকাৰৰ সহযোগত আমাৰ চৰকাৰে গুৰুত্ব সহকাৰে পদক্ষেপ আমি গ্ৰহণ কৰিছোঁ ব্ৰহ্মপুত্ৰ নদীপথক ৰাষ্ট্ৰীয় জলপথ 2 হিচাপে ঘোষণা কৰা হৈছে নেশ্যনেল ৱাটাৰৱেজ 2 আৰু এই নদীপথে
শদিয়াৰ পৰা বে অফ বেংগলক সংযোগ কৰিছে আৰু এই নদীপথৰ দুয়োপাৰে মানুহ আৰু সামগ্ৰী ব্যৱহাৰৰ কাৰণে যিসমূহ প্ৰয়োজনীয় আন্তঃগাঁথনি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰয়োজন সেই ইনফ্ৰাষ্ট্ৰাকচাৰ নিৰ্মাণ কৰিবৰ কাৰণে আমাৰ চৰকাৰে বহুখিনি কাম কাজ ইতিমধ্যে আমি হাতত লৈছোঁ আৰু সেই কাম কাজসমূহৰ ভিতৰত আমি মূলতঃ লজিষ্টিক ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি ক'লে আমি বন্দৰ উন্নয়ন পাৰ্কিং আদি বিভিন্ন ধৰণৰ আনুষংগিক সুবিধাৰে আমি সেইসমূহ উন্নীতকৰণ কৰিব পাৰোঁ আৰু যেতিয়া নৈ পাৰত এই এনেধৰণৰ ইনফ্ৰাষ্ট্ৰাকচাৰসমূহ আমি নিৰ্মাণ কৰিম তাৰ জৰিয়তে পৰ্যটনৰ দিশটো বিকাশৰ লগতে পৰিবহণ গোটেই ব্যৱস্থাটো উন্নয়ন হ'ব বুলি আমি আশা কৰোঁ আৰু আমাৰ এই ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত যাতায়াত যোগাযোগ ব্যৱস্থাটোক ত্বৰান্বিত সুচল আৰু কম খৰচী কৰিবৰ কাৰণে ব্ৰহ্মপুত্ৰ নদীত ৰোল অন ৰো অফ যাক আমি চমুকে ৰো বুলি কওঁ সেই ৰো জাহাজৰ সেৱা আৰম্ভ কৰা হৈছে আৰু সেই ৰো জাহাজৰ জৰিয়তে বিশেষভাৱে আমাৰ অসমত মাজুলী কমলাবাৰীৰ পৰা আপোনাৰ নিমাতীঘাটৰ পৰা অফলামুখ এই অঞ্চলৰ যথেষ্ট যাতায়াত এতিয়া সুচল হৈছে চৰকাৰে ব্ৰহ্মপুত্ৰ নদীপথৰ দুয়োপাৰে যি আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ জৰিয়তে অসম চৰকাৰে অত্যাধুনিকভাৱে বিভিন্ন ঠাইত আমি এতিয়া ঔদ্যোগিক টাৰ্মিনেল আমি বনাই আছোঁ আমি লজিষ্টিক ছাপৰ্টৰ কাৰণে টাৰ্মিনেল বনাই আছোঁ উত্তৰ গুৱাহাটী উমানন্দ অফলামুখ নিমাতী এই অঞ্চলসমূহত আৰু এই টাৰ্মিনেলসমূহে অসমৰ জল পৰিবহণৰ ক্ষেত্ৰত অনাগত দিনত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব বুলি মই অনুভৱ কৰোঁ আৰু এই ব্যৱস্থাৰ জৰিয়তে যি কাৰ্গোৰ লোডিং এণ্ড আনলোডিং কাৰ্গোৰ লোডিং আৰু আনলোডিং এটা ডাঙৰ সমস্যা নৈৰ পাৰত আৰু এই টাৰ্মিনেলসমূহ আমি সম্পূৰ্ণ কৰি তুলিলে আমাৰ লোডিং আনলোডিঙত যথেষ্ট সহায়ক হ'ব আৰু ইয়াৰ জৰিয়তে আমাৰ উদ্যোগসমূহলৈ যিসমূহ সা সামগ্ৰী আহে সেই সা সামগ্ৰী আমদানি ৰপ্তানিৰ ক্ষেত্ৰত বহুখিনি আমি সুবিধা কৰিব পাৰিম আৰু ৰাষ্ট্ৰীয় জলপথেৰে আপোনালোকৰ মাননীয় উপাধ্যক্ষ মহোদয়ৰ জৰিয়তে মই সদনক জনাব বিচাৰিছোঁ যে আমাৰ যি ৰাষ্ট্ৰীয় জলপথ ব্ৰহ্মপুত্ৰ নেশ্যনেল ৱাটাৰৱেজ 2 তাৰ জৰিয়তে সেই পথৰ জৰিয়তে আমি 2021-22 বৰ্ষত 109 মিলিয়ন টন সামগ্ৰী আমি সৰবৰাহ কৰিবৰ কাৰণে সক্ষম হৈছোঁ যিটো যোৱা 20-21 বৰ্ষত আছিলে 25% অধিক আৰু ই যথেষ্ট উৎসাহজনক আৰু অন্যহাতে যিটো IBP জলপথ ইণ্ডো বাংলাদেশ যিটো প্ৰট'কল সেই IBP জলপথৰে ট্ৰেফিক মুভমেণ্ট যোৱা 20-21 বৰ্ষত আছিলে 3.5 মিলিয়ন টনৰ পৰা বৃদ্ধি হৈ 2021 বৰ্ষত 4.5 মিলিয়ন টন হৈছে আৰু এই IBP জলপথৰ সম্পৰ্কত মই আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ যি ইনলেণ্ড ৱাটাৰৱেজ অথৰিটি অফ ইণ্ডিয়ান IWAI বুলি আমি কওঁ তাৰ এটা নটিফিকেশ্যনৰ জৰিয়তে কেইবাটাও জলপথক এই IBP প্ৰট'কলত অন্তৰ্ভুক্ত কৰা হৈছে সেই মই ক'ব বিচাৰোঁ যে an inland water transit and trade protocol exists between India and Bangladesh under which inland vessels of one country can transit through the specified routes of the other country. এইকেইটা পথেৰে আমি অন্য দেশলৈ এই জলপথে আমি যাব পাৰোঁ the existing protocol routes are এটা কলকাতা পাণ্ডু কলকাতা এইটো এটা আমাৰ ৰোড আছিলে ঠিক তেনেদৰে কলকাতা কৰিমগঞ্জ কলকাতা ৰাজশ্বাহী ধুলিয়ান ৰাজশ্বাহী আৰু পাণ্ডু কৰিমগঞ্জ পাণ্ডু এই পোৰ্টৰ জৰিয়তে ফৰ ইণ্টাৰ কাণ্ট্ৰি ট্ৰেড এই চাৰিটা পোৰ্টৰ জৰিয়তে কল হেভ বিন ডেজিগনেটেড ইন ইচ কাণ্ট্ৰি নেমলি হালদিয়া কলকাতা পাণ্ডু এণ্ড কৰিমগঞ্জ ইন ইণ্ডিয়া এণ্ড নাৰায়ণগঞ্জ এনেধৰণে মংলা পোৰ্ট সিৰাজগঞ্জ বাংলাদেশৰ এই পোৰ্টসমূহৰ লগতেও আমি IBP প্ৰট'কলৰ জৰিয়তে আমি যোগাযোগ আমাৰ সম্ভৱ হ'ব পাৰে আৰু আমাৰ প্ৰধানমন্ত্ৰী অকণমান কৈ লওঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি এক্ট ইষ্ট পলিচি এই এক্ট ইষ্ট পলিচিৰ জৰিয়তে উত্তৰ পূব ভাৰতক দেশৰ উন্নয়নৰ ক্ষেত্ৰ হিচাপে গঢ় দিয়াৰ যি তেখেতৰ সপোন এই সপোনক মই ভাবোঁ যে আমাৰ এই ৱাটাৰৱেজৰ জৰিয়তে আমি এটা পৰ্যায়লৈকে লৈ যাবৰ কাৰণে আমি সক্ষম হ'ম
আৰু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ তত্ত্বাৱধানত যি ৰাষ্ট্ৰীয় জলপথ আইন 2016 আছে তাৰ অধীনত ইতিমধ্যে উত্তৰ পূবৰ 20খন নদীক ৰাষ্ট্ৰীয় নদীপথ হিচাপে ইতিমধ্যে ঘোষণা কৰিছে। এইটো খুব ভাল কথা। ৰমেশৰ কোঁৱৰ ডাঙৰীয়া জ্ঞাতাৰ্থে জনাব বিচাৰে যে 20খন নদীক উত্তৰ পূবৰ ৰাষ্ট্ৰীয় জলপথ হিচাপে ঘোষণা কৰিছে। মই ভাবোঁ নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি আমাৰ এই বিধানসভাৰ পৰা ধন্যবাদ জনাব লাগে। আৰু কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে আভ্যন্তৰীণ যি জল পৰিবহণ আন্তঃগাঁথনি সেই আন্তঃগাঁথনিৰ কাৰণে প্ৰায় 461 কোটি টকা আৰু 148 কোটি টকাৰ দুটা আঁচনি আজি 2020-21 পৰা 24-25 বৰ্ষৰ এই 5 বছৰৰ বাবে অনুমোদন জনাইছে। গতিকে আমি নদী কাষৰীয়া এটা সভ্যতা শক্তিশালীভাৱে আগুৱাই লৈ যাবৰ কাৰণে জল সংৰক্ষণ অতি প্ৰয়োজন আৰু অপৰ্যাপ্ত পৰিমাণৰ আমাৰ অসমৰ এই জলৰাশিক ভৱিষ্যতৰ দিনত সম্পদলৈকে যাতে আমি কনভাৰ্ট কৰিব পাৰোঁ তাৰ কাৰণে এতিয়া পাৱাৰ জেনেৰেশ্যনতো আমাৰ এই জলৰ প্ৰয়োজনীয়তা অপৰিসীম। এই ক্ষেত্ৰত আমাৰ অসম চৰকাৰেও মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত ইতিমধ্যে পাৱাৰ জেনেৰেট কৰিবৰ কাৰণেও বিভিন্ন ধৰণৰ পদক্ষেপ আমাৰ চৰকাৰখনে গ্ৰহণ কৰিছে। আৰু মই ভাবোঁ যে আমাৰ এই যদি আমাৰ হাতত লোৱা কামসমূহ এই যোগীঘোপা টাৰ্মিনেলেই হওক, পাণ্ডু পৰ্টলৈ যি বিকল্প পথ সেই পথ নিৰ্মাণেই হওক, পাণ্ডুত জাহাজ মেৰামতি যি কাৰখানা এই কাৰখানা যদি আমি গতিকে মই ভাবোঁ যে আমি আগন্তুক দিনত ব্ৰহ্মপুত্ৰ আৰু ইয়াৰ নদীসমূহৰ যাতায়াত যোগাযোগ ব্যৱস্থা অধিক সুচল কৰিব পাৰিম আৰু আমাৰ উৎপাদিত সা সামগ্ৰীসমূহ বহিঃৰাজ্য বা বিভিন্ন স্থানলৈ ৰপ্তানি অথবা আমদানিৰ ক্ষেত্ৰত যথেষ্ট সুচল হ'ব আৰু যাৰ জৰিয়তে আমাৰ অসমৰ ৰাইজে কম মূল্যত আমাৰ সামগ্ৰীসমূহ পাবৰ কাৰণে সক্ষম হ'ব। থেংক ইউ। এতিয়া মাননীয় ৰাজ্যপালৰ এইটোৰ ওপৰত ডিবেট নহয় প্লিজ। ড্ৰেজিং পৰ্যায়ক্ৰমে হৈ থাকে ইতিমধ্যে বৰাক নদীত আপোনাৰ মই আজি 4 দিন মই 5 দিনৰ আগত গৈ আহিছোঁ আপোনাৰ ড্ৰেজাৰখন আছে তাতে ড্ৰেজাৰ আছে মাননীয় ৰাজ্যপালৰ ড্ৰেজাৰখন আছে ডাঙৰীয়াৰ ধন্যবাদ সূচক প্ৰস্তাৱৰ ওপৰত নাই যেতিয়া প্ৰয়োজন হয় ড্ৰেজিং কৰি থাকে যেতিয়া অমিয় কুমাৰ ভূঞা ভেছেল আহে আপোনাক দলে সময় দিছে 5 মিনিট। অমিয় কুমাৰ ভূঞা মাননীয় উপাধ্যক্ষ মহোদয়, মহামহিম ৰাজ্যপালৰ বাজেট অধিৱেশনৰ ভাষণক ধন্যবাদ সূচক যি প্ৰস্তাৱ এই প্ৰস্তাৱক সমৰ্থন জনাই আমি আমাৰ দৃষ্টিভংগী আগবঢ়াব বিচাৰিছোঁ। আমাৰ ৰাজ্যৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাজ্যখনিক বিৰামহীন প্ৰগতিৰ যাত্ৰাৰে ৰাষ্ট্ৰৰ বুকুত এখন শ্ৰেষ্ঠ ৰাজ্য হিচাপে গঢ়িবৰ বাবে বিভিন্ন ক্ষেত্ৰৰ যোগেদি যোৱা দিনসমূহত বিকাশ আৰু উন্নয়নৰ কাম ত্বৰান্বিত কৰি আহিছে। তাৰ লগে লগে আমাৰ ৰাজ্যখনৰ যি ইতিহাস বা শৌৰ্য বীৰ্য গৌৰৱ সাংস্কৃতিকভাৱেও উদ্ভাসিত কৰিবৰ কাৰণে প্ৰয়াস চলোৱা বিষয়টো ৰাজ্যপালৰ ভাষণৰ যোগেদি উন্মোচিত হৈছে। আমি অতিশয় আনন্দিত আৰু গৌৰৱান্বিত। মহাবীৰ লাচিত বৰফুকনৰ বিষয়ে গোটেই বিশ্বজুৰি ইয়াৰ প্ৰচাৰ প্ৰসাৰ কৰিবৰ কাৰণে প্ৰথম ধাপত যি প্ৰয়াস লৈছিল নতুন দিল্লীত আৰু অনলাইনৰ যোগেদি ছাত্ৰ ছাত্ৰীৰ মাজতো যি প্ৰয়াস লৈছিল সেই প্ৰয়াসে ইতিমধ্যে গতি লৈছে যে গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত ইতিমধ্যে স্থান পাইছে। তাৰ লগে লগে ৰাজ্যখনৰ আন আন ক্ষেত্ৰত বিশেষকৈ কৃষক সবলীকৰণৰ ক্ষেত্ৰত এইখন চৰকাৰে লোৱা যি পদক্ষেপ আৰু কৃষকসকলক উৎসাহিত কৰিবৰ বাবে আমাৰ বিশ্ব জনপ্ৰিয় নেতা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিখিনি পদক্ষেপ লৈছে এই পদক্ষেপে ৰাজ্যখনৰ কৃষি খণ্ডত এটা আশাৰ বতৰা আনিছে। বিশেষকৈ আমি যদি লক্ষ্য কৰিছিলোঁ যে কোভিডৰ সময়তো অসমৰ কৃষকৰ ফচল বিদেশী ৰাষ্ট্ৰলৈ পঠাবৰ কাৰণে আমাৰ
চৰকাৰ সক্ষম হৈছে আৰু তাৰ লগে লগে বিশেষকৈ অসমখন কৃষি প্ৰধান দেশ হিচাপে আমাৰ থলুৱা কৃষকসকলে ধান খেতিক নিয়মীয়াভাৱে কৰি আহিছে। এই ধান খেতিয়কসকলক তেওঁলোকৰ ফচলৰ উপযুক্ত মূল্য দিয়া আৰু চৰকাৰীভাৱে ফচল ক্ৰয় কৰাৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাই কৃষকসকলক উৎসাহিত কৰিছে। আৰু আমাৰ সমষ্টিতে আমি যোৱা 1.5 বছৰৰ ভিতৰত 3টা ধান ক্ৰয় কেন্দ্ৰৰ যোগেদি কৃষকৰ লগত সম্পৰ্ক কৰি কৃষকৰ ধান ক্ৰয় কৰাৰ ক্ষেত্ৰত সফল কাম হ'ব পাৰিছোঁ। এইটো কেৱল আৰু কেৱল সম্ভৱ হৈছে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সবল নেতৃত্বত। স্বাধীনোত্তৰ এই দীঘলীয়া সময়ত কৃষকৰ ভূমি গুণাগুণ পৰীক্ষা কৰাই হওক, কৃষকক সন্মান নিধি ধন দি উৎসাহিত কৰাই হওক, প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ যোগেদি কৃষক ক্ষতিগ্ৰস্তৰ পৰা উদ্ধাৰ কৰাৰ ক্ষেত্ৰত হওক বা পথাৰৰ বা কৃষকৰ আন্তঃগাঁথনি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত হওক, যিখিনি পদক্ষেপ যোৱা দিনবিলাকত ল'লে আৰু বিশেষভাৱে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰ 2016 চনত ৰাজ্যখনত অহাৰ পাছত কৃষকসকলৰ এটা গোটক 5.5 লাখ ৰাজসাহায্যযুক্ত ট্ৰেক্টৰ দিয়াৰ যি ঐতিহাসিক যিটো পদক্ষেপ, এই পদক্ষেপে ৰাজ্যখনৰ কৃষিখণ্ডত যিটো এটা পৰিৱৰ্তন আৰু কৃষিখণ্ডক শক্তিশালী কৰাৰ যিটো উদ্যোগ লৈছে, তাৰ বাবে আমাৰ চৰকাৰ, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এই ক্ষেত্ৰত আমি আন্তৰিক ধন্যবাদ ৰাখিব লাগিব। আৰু তেখেতে যোৱা দিনবিলাকত ধান ক্ৰয় কৰাৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ লৈছে এইখিনি উল্লেখনীয়। তাৰ উপৰিও সৰিয়হৰ ক্ষেত্ৰতো MSP তেওঁ ৰেট দিয়াৰ কথা এতিয়া ব্যৱস্থা গ্ৰহণ কৰি আছে। আমি আশা ৰাখিছোঁ সৰিয়হ বা আন কৃষি ফচলৰ ওপৰতো তেনেকুৱা যাতে পদক্ষেপ গ্ৰহণ কৰে। অন্যহাতেদি আজি বাল্য বিবাহ হওক, ড্ৰাগছ বিৰোধী অভিযানটোৱে ৰাজ্যখনক এটা সংস্কাৰ পথেৰে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যিখিনি পদক্ষেপ লৈছে আমি সকলোৱে আদৰণি জনাইছোঁ। আৰু এই পদক্ষেপ আৰু জোৰদাৰভাৱে যাতে আহি থকা দিনত আগবাঢ়ি যায়, যাৰ জৰিয়তে যাতে এটা সবল জাতি হিচাপে যাতে নতুন প্ৰজন্মক যাতে আমি আশাৰ বতৰা যাতে ৰাজ্যখনত গঢ়ি তুলিব পাৰোঁ, তাৰ কাৰণে চৰকাৰখনে যি কাম কৰিছে আমি আদৰণি জনাইছোঁ। আৰু এই প্ৰচেষ্টা ক্ষীপ্ৰভাৱে আগবঢ়াই নিবৰ কাৰণে আমি সকলোৱে আশা প্ৰকাশ কৰিছোঁ। আৰু তাৰ লগে লগে শিক্ষা খণ্ডত আমাৰ চৰকাৰখনে যি পদক্ষেপ গ্ৰহণ কৰিছে, শিক্ষা খণ্ড শক্তিশালী কৰিবৰ বাবে আমাৰ ডক্টৰ শৰ্মা চৰকাৰে দায়িত্ব লৈ প্ৰথম বৰ্ষত যি 19.3%, চলিত বিত্তীয় বৰ্ষত যি 20% ধন আবণ্টন কৰি ৰাজ্যৰ সকলো প্ৰাদেশিকৃত বিদ্যালয়ৰ গোটেই শক্তিশালী কাঠামো ৰাষ্ট্ৰীয় মানৰ কৰিবৰ বাবে, শিক্ষাৰ মান উন্নত কৰিবৰ বাবে গুণোৎসৱ আয়োজন কৰি যিখিনি পদক্ষেপ লৈছে, ছাত্ৰ ছাত্ৰী অনুপাতে শিক্ষক দিয়াৰ যি পদক্ষেপ, টিচাৰ ৰেচনেলাইজেশ্যনৰ যি পদক্ষেপ লৈছে, এই পদক্ষেপবিলাকে ৰাজ্যখনলৈ আশাৰ বতৰা কঢ়িয়াই আহিছে। গতিকে আমি আশা আৰু বিশ্বাস কৰোঁ তাতে ক্ষান্ত নাথাকে আমাৰ চৰকাৰে যোৱা দিনবিলাকত উচ্চ শিক্ষা অনুষ্ঠান, বিশ্ববিদ্যালয় পতা, ইঞ্জিনিয়াৰিং কলেজ পতা, পলিটেকনিক পতা, মেডিকেল কলেজ পতা আৰু চৰকাৰীভাৱে আদৰ্শ মহাবিদ্যালয় পতাৰ যিবিলাক কাম কৰিছে, এই বিষয়বিলাকে ৰাজ্যবাসীৰ ওপৰত আশাৰ বতৰা কঢ়িয়াই আনিছে। আমি ভাবোঁ যে ইয়াৰ জৰিয়তে ৰাজ্যৰ অৰ্থনীতি হওক, ৰাজ্যৰ আন্তঃগাঁথনি হওক আৰু ৰাজ্যখনক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত নতুন চামে আজি প্ৰেৰণা পাইছে। আৰু ইয়াৰ জৰিয়তে আমি ভাবোঁ যে আমাৰ অসম ভাৰতৰ বুকুত এখন শক্তিশালী ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত আমি আগবাঢ়িব পাৰিম। তাৰ লগে লগে অসমৰ জাতীয় জীৱনৰ আয়ুস ৰেখা স্বৰূপ আমাৰ বিহু, এই বিহুক আজি গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত আজি অন্তৰ্ভুক্ত কৰিবৰ কাৰণে যিটো প্ৰয়াস চলাইছে, এনেকুৱা প্ৰয়াস পূৰ্বতে কেতিয়াও হোৱা নাছিল। এই প্ৰয়াসে আমাৰ সভ্যতা, আমাৰ সংস্কৃতি, আমাৰ ৰীতি নীতিক আৰু অধিকভাৱে চৰ্চা কৰাৰ ক্ষেত্ৰত নতুন চামকো উদ্বুদ্ধ কৰিব বুলি আমি আশা কৰোঁ। ইয়াৰ জৰিয়তে আমি বিশ্ব জয় কৰিব পাৰিম। প্লিজ কনক্লুড। গতিকে ইয়াৰ জৰিয়তে আমি ৰাজ্যপাল মহাশয়ৰ যি ভাষণ আৰু এই ভাষণক যি ধন্যবাদ সূচক প্ৰস্তাৱ, এই প্ৰস্তাৱক এই একাষাৰে আমি সমৰ্থন আগবঢ়াই আৰু ভৱিষ্যতলৈ অংশগ্ৰহণ কৰা আশা ৰাখিলোঁ। ধন্যবাদ। মাননীয় ৰাজ্য কমলেশ্বৰদেৱ পুৰকাষ্ট, আপোনাক দলে 10 মিনিট সময় দিছে। মাননীয় অধ্যক্ষ মহোদয়, মহামহিম রাজ্যপাল যে ভাষণ এখানে দান করলেন তার তীব্র বিরোধিতা করছি। এই জন্য বিরোধিতা করছি অধ্যক্ষ মহোদয় যে রাজ্যপালের বক্তব্য আমাদের রাজ্যের দিশা নির্দেশিকা নির্ধারণ করে, আমাদের রাজ্যটা কিভাবে চলছে সেই জিনিসটা রাজ্যপালের বক্তব্যে রিফ্লেক্ট করে। অধ্যক্ষ মহোদয়, আসলে রাত্রেবেলা যদি আপনারা সানগ্লাস লাগিয়ে চলেন তাহলে আপনারা দেখতে পারবেন না। অধ্যক্ষ মহোদয়, সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে নিজে যাকে বড় বলে সে বড় নয়, লোকে যাকে বড় বলে সেই বড় হয়। আপনারা নিজেকে নিজে বড় বলছেন, আসলে আপনারা দেখতে পারছেন না জিনিসগুলো।
অধ্যক্ষ মহোদয়, সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে এই বিধানসভায় আসার পর থেকে এবং এই গভর্নমেন্ট হওয়ার পর থেকে আমি একটা জিনিসই শুনতে পারছি যে পিডাব্লিউডির বাজেট, কি অদ্ভুত কথা। আমরা সামান্য হলেও শিক্ষাদান করেছি এবং সেই ক্ষেত্রে আমি বুঝেছি যে আমাদের মুখ্যমন্ত্রী বা আমাদের পিডাব্লিউডি ডিপার্টমেন্ট বলে থাকে যে পিডাব্লিউডির বাজেট 2021-22, 22-23, 23-24, 21-22 থেকে শুনতে পারছি যে পিডাব্লিউডি আপনারা স্কিম দিন। 21-22-এ আমরা স্কিম দিলাম, 22-23-এ আমরা আবার স্কিম দিলাম। কি শাসক দলের এত টাকা, বিরোধী দলের এত টাকা, ঠিক আছে, সেগুলো মেনে নিলাম, আমরা স্কিম দিলাম। গতবার স্কিম দিলাম, এখনো ওয়ার্ক অর্ডার হয়নি অধ্যক্ষ মহোদয়। এপ্রিলে গিয়ে ওয়ার্ক অর্ডার হবে, বৃষ্টি পড়ে যাবে, সেই কাজ হবে না, কাজ হবে গিয়ে নেক্সট ফাইন্যান্সিয়াল ইয়ারে কাজ হবে। অর্থাৎ 5 বছরের মধ্যে অনলি একবার স্যাংশন, পিডাব্লিউডি স্যাংশন অনলি একবার হবে। আর সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে আমাদের মন্ত্রী, মাননীয় মন্ত্রী পীযূষ হাজারিকা মহাশয় হয়তো ভুলে গিয়েছেন এই আসামের অবস্থাটা কি ছিল। আমাদের মাননীয় মুখ্যমন্ত্রী যখন তরুণ গগৈ 2001-এ উনি এই শাসন ব্যবস্থা যখন ভারটা হাতে নিয়েছিলেন, তখন একটা অরাজকর পরিবেশ। শিক্ষকদের বেতন, আমাদের রাজ্য সরকারের বেতন, আজকে ব্যান্ড, কালকে বেতন হবে না, 1 মাস পর বেতন হবে। এটা বিভীষিকাময় একটা পরিবেশ অধ্যক্ষ মহোদয়। সময় মতো বেতন দেওয়া সম্ভব হতো না, ইনসার্জেন্সি প্রবলেম, চারিদিকে একটা প্রবলেম ছিল। সেই সময় এখানে রকিবুল হোসেন সাহেব আছেন, সেই সময় বাজেট ছিল হয়তোবা 40,000 কোটি টাকা, 50,000 কোটি টাকা। সেই বাজেট আজকে গিয়ে দাঁড়িয়েছে 1,20,000 কোটি টাকা। সেই সময় গ্যাসের সিলিন্ডারের দাম ছিল 400 টাকা, আজকে সেই গ্যাসের সিলিন্ডারের দাম 1200 টাকা। সেই কথাগুলো বললে হবে না। আসলে ডেভেলপমেন্টের প্যারামিটার হচ্ছে গিয়ে যে আমরা পিডাব্লিউডি আমরা কত টাকা আমরা স্যাংশন দিলাম। আর আমরা কি মূর্খ নাকি? আমরা কি বুঝি না? আসামে নয় সে বুঝতে পারে ডেভেলপমেন্ট মানদণ্ড শুধু পিডাব্লিউডির স্যাংশন নয়, সব ডিপার্টমেন্টের ফান্ড কেটে এনে আমি পিডাব্লিউডি কয়েকটা রাস্তা বানিয়ে দিলাম, সেটা কি ডেভেলপমেন্ট? অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়, সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে আমি মনে করি ডেভেলপমেন্ট হচ্ছে গিয়ে যে আজকে আপনারা যে টিউটর যে দিলেন, যে টিচার থেকে টিউটর করলেন, কি অদ্ভুত কথা। 2011-এ যখন আমাদের এই বিলটা হলো, আজকে যুবক যুবতীর মধ্যে একটা স্বপ্ন ছিল যে না আমরা টিচার হব। অনেককে টিচার বানিয়েছি আমরা, অনেক টিচারকে আমরা প্রভিন্সিয়ালাইজ করেছি, একটা পরিবেশ সৃষ্টি করেছি। আজকে দেখা গেল সে যে এই টিউটর যারা, আজকে অনেকের বিয়ে হয়েছে, সেই বিয়ে হওয়ার পর সে গিয়ে তার শ্বশুরবাড়িতে বলতে পারছে না যে আমি টিউটর, আমার বেতন 10,000 টাকা। 10,000 টাকা যদি বলা হয়, যদি তার সংসারটা নষ্ট হয়ে যাবে। এই হচ্ছে গিয়ে একটা পরিবেশ। সেই টিউটর নিয়ে আপনারা গর্ব করছেন। আমরা 11-তে টিচার করলাম, আপনার 17-তে সেটাকে টিউটর করলেন। এই হচ্ছে কি আপনাদের ডেভেলপমেন্ট। অধ্যক্ষ মহোদয়, আসলে ভুলে গেলে হবে না সেটা। সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে আজকে টিউটর, আজকে অঙ্গনওয়াড়ি ওয়ার্কার, আজকে হেল্পার, আজকে রাঁধুনি, আজকে প্রায় 15,000 চাকরি, যেটা 4th গ্রেড চাকরি, যেগুলো রেগুলাইজ করা হলো। আজকে বিশেষ করে এই জিআরএস, জিপিসি, আজকে জল মিত্র, আশাকর্মী, আজকে এই হসপিটালে যেগুলো সোসাইটির আন্ডারে যারা কাজ করছে, সেইগুলো দেখা যায় যদি, তাহলে দেখা যাবে যে আজকে কন্ট্রাকচুয়াল স্টাফের মতো আজকে যেগুলো পোস্ট দেওয়া হলো সব পার্সোনাল পোস্ট। আজকে সেই পার্সোনাল পোস্টে ওদেরকে অ্যাপয়েন্টমেন্ট দেওয়া হলো, চাকরি শেষ, সেই পোস্টগুলো অ্যাবলিশ করা হলো। অধ্যক্ষ মহোদয়, সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে আজকে সরকারের প্যারামিটার হচ্ছে গিয়ে, ডেভেলপমেন্টের প্যারামিটার হচ্ছে গিয়ে একজন মানুষকে হিতাধিকারী সৃষ্টি করা। সে চাকরির ক্ষেত্রে হোক, আজকে টিউটর হিসেবে হিতাধিকারী সৃষ্টি করা, অরুণোদয় হিতাধিকারী সৃষ্টি করা। অর্থাৎ কিভাবে আমাদের ভোটের লাভে, ভোটে আপনারা জিতবেন, চিন্তা করবেন না, আমি ধরে নিলাম ভোটে আপনারা জিতবেন, কিন্তু ভোটের জন্য রাজনীতি করবেন না। রাজনীতি করবেন এই আসামকে 5টা রাজ্যের মধ্যে একটা রাজ্যে যাতে আমরা রূপান্তরিত করতে পারি। আপনাদের যে মানসিকতা, এই মানসিকতায় আসামকে কখনো আপনারা 5টা রাজ্যের মধ্যে একটা রাজ্য করতে পারবেন না। আমি দায়িত্ব সহকারে বলছি আজকের বিধানসভায়, কারণ যেভাবে আজকে আসামকে আজকে একটা পরিবেশ সৃষ্টি করা হচ্ছে, আজকে সবচেয়ে বড় ব্যাপার হচ্ছে কি অধ্যক্ষ মহোদয়, আমি আমার বেতনের কথা বলছি না, আমার বেতন বৃদ্ধি করার কথা বলছি না,
আমার বেতন দরকার হয় কমিয়ে দিন, কিন্তু আশা ওয়ার্কার, আজকে অঙ্গনওয়াড়ি ওয়ার্কার, আজকে টিউটর, সে ওদেরকে পার্মানেন্ট করেন। এবং সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে আজকে দীর্ঘদিনের দাবি, আমাদের আসামের দীর্ঘদিনের দাবি, এবং বিশেষ করে আসামের দীর্ঘদিনের দাবি দেখা যায় যদি, তাহলে দেখতে পারবো সেই দীর্ঘদিনের দাবি ওপিএস বলতে এনপিএস হওয়ার পর ওপিএস এর জন্য বারবার সেখানে আন্দোলন চলছে। সেই আন্দোলন চলাকালীন অবস্থায় আমরা দেখতে পাচ্ছি যে আসাম সরকারের থেকে কোন ধরনের সেটা সদুত্তর দেওয়া হচ্ছে। আজকে দেখা যাচ্ছে রাজস্থান সরকার, পাঞ্জাব সরকার, ছত্তিশগড় সরকার, হিমাচল প্রদেশ সরকার সেগুলো ইতিমধ্যে সিদ্ধান্ত নিয়েছে যে ওপিএস দেওয়া হবে। আমি আমার বেতনের কথা বলছি না, বা আমরা আমাদের কথা বেতনের কথা বলবো না, কিন্তু ব্যাপার হচ্ছে গিয়ে সেই যে ওপিএস, সেই ওপিএসটা কবে থেকে চালু হবে সেটাই হচ্ছে গিয়ে ডেভেলপমেন্ট। সেই ওপিএসটা যদি হয় যদি, তাহলে আমিও কমলাক্ষ দেবুরকাইস্ত এই বিধানসভায় দাঁড়িয়ে বলবো যে না, আপনাদের সরকার এটা ভালো কাজ করলো। কিন্তু আজকে দেখতে পারলাম সেই সময় আজকে যেভাবে আজকে এই যুবকদেরকে আজকে এনপিএস করে যেভাবে ওদের ভবিষ্যৎকে নষ্ট করা হচ্ছে, আমি মনে করি দিস ইজ নট ডেভেলপমেন্ট। ডেভেলপমেন্ট হচ্ছে গিয়ে একটা পজিটিভ ওয়েতে কাজ করা। নেগেটিভ মাইন্ড নেভার গিভ আস পজিটিভ লাইক অধ্যক্ষ মহোদয়। সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে আজকে এই সরকার প্রত্যেকটা ক্ষেত্রে ব্যর্থ। আপনার বলবেন কিভাবে ব্যর্থ? আজকে ইভিকশন ধরুন, আজকে বাল্য বিবাহ ধরুন, আজকে এনকাউন্টার ধরুন, আজকে বিশেষ করে প্রত্যেকটা ক্ষেত্রেই এই জন্য বলছি ব্যর্থ অধ্যক্ষ মহোদয়, যে আজকে কোর্ট থেকে যখন ইনস্ট্রাকশন দেওয়া হয়, কোর্ট থেকে যখন অর্ডার দেওয়া হয় যে এইভাবে অনৈতিক কাজ আপনারা করবেন না, তখন আমাদের মুখ্যমন্ত্রী বলে থাকেন যে না, কোর্ট থেকে অর্ডার আমরা মানি না, আমাদের সরকার সেই কাজ করে যাবে। যখন কোর্টে বলে, কোর্ট থেকে কিছু একটা ইনস্ট্রাকশন থাকে যখন যে না, আপনার টিচার করতে পারবেন না, আপনার টিউটর করতে পারবেন, তখন মুখ্যমন্ত্রী এসে বলেন, যেহেতু ফাইন্যান্সিয়াল ইমপ্লিকেশন এখানের মধ্যে আছে, মুখ্যমন্ত্রী বলে থাকেন যে না, এটা আমরা করতে পারবো না। এই জন্য করতে পারবো না যে কোর্ট থেকে ইনস্ট্রাকশন আছে, যে ইনস্ট্রাকশনে বলা হয়েছে যে আমরা এখন আর টিচার করতে পারবো না, আমরা টিউটর হিসেবে ওদেরকে নিযুক্তি দেওয়া হবে। যেখানে অর্থের প্রয়োজন সেখানে আপনারা বলবেন কোর্ট, যেখানে অর্থের প্রয়োজন নেই, যেখানে রাজনৈতিক মুনাফা নিতে পারবেন আপনারা, সেই জায়গায় আমরা বলবেন যে আমাদের এটা চলবেই। তাই আমি বলতে যাচ্ছি যে আসামের ইতিহাসে আপনারা যে কাজ করেন সেই কাজটা মোটেই ভালো না। একটা কথা বলতে হয় অধ্যক্ষ মহোদয়, আমাদের প্রাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোনোয়াল, আমাদের প্রাক্তন মুখ্যমন্ত্রী অনারেবল মিনিস্টার, উনার সময় অধ্যক্ষ মহোদয় আমাদের আনটাইড ফান্ড 50 লাখ ছিল। উনার সময় অধ্যক্ষ মহোদয় আমাদের শহীদের ফান্ড 50 লক্ষ ছিল। আমরা সবাই পেয়েছি অধ্যক্ষ মহোদয়, আমি ধন্যবাদ জানাই। এই সরকার আসার পর ডেভেলপমেন্ট হচ্ছে গিয়ে আপনার শহীদের ফান্ড বন্ধ করলেন। এই সরকার আসার পর ডেভেলপমেন্ট হচ্ছে গিয়ে আপনার আনটাইড ফান্ড বন্ধ করলেন। এটাই কি আপনাদের ডেভেলপমেন্ট? এটা কি আপনাদের ডেভেলপমেন্ট? তাই ডেভেলপমেন্ট যদি হয় যদি, তাহলে স্কিম বন্ধ করা ডেভেলপমেন্ট নয়, সেই স্কিমকে চালু রেখে একদম স্থায়ী আসামকে একটা যাতে পজিটিভ ওয়েতে আপনারা যাতে কাজ করতে পারেন, তার জন্য আপনারা কাজ করুন। আমি মনে করি যে আপনারা মোটেই সেই পজিটিভ ওয়েতে আপনারা কাজ করতে আপনারা পারছেন না। অধ্যক্ষ মহোদয়, বিশেষ করে আমাদের মুখ্যমন্ত্রী এখানে বলে থাকেন যে স্টার্ট আপ, নিজেকে স্বয়ম্বর করা, নিজেকে প্রতিষ্ঠিত করা। আমি বলছি আপনারা নিজেকে আমরা নিজের কাজে যেটা প্রতিষ্ঠিত আমরা করবো। যদিও প্রধানমন্ত্রী বলে থাকেন যে পকুড়া বেজাও একটা ব্যবসা, পকুড়া বেজা একটা বিজনেস, হ্যাঁ, পকুড়া বেজা একটা বিজনেস আমি না করছি না, কিন্তু ব্যাপার হচ্ছে গিয়ে এই যে স্টার্ট আপ, মুখ্যমন্ত্রী বলে থাকেন 1 লাখ নিযুক্তি তো হয়নি, মুখ্যমন্ত্রী বলে থাকেন যে স্টার্ট আপের কথা। সেই স্টার্ট আপের একটা আপনি দৃষ্টান্ত আমি আপনাকে দেখাচ্ছি। এমপ্লয়মেন্ট জেনারেট হয়েছে স্টার্ট আপে 130টা কোম্পানি এমপ্লয়মেন্ট জেনারেট করেছে 260 জন অধ্যক্ষ মহোদয়। সেখান থেকে রেভিনিউ আসছে 76। আপনার যারা স্টার্ট আপ কোম্পানি আছে সেই স্টার্ট আপ কোম্পানিগুলো 42.6 করোড় সেই রেভিনিউ দিচ্ছে অধ্যক্ষ মহোদয়। সেখানে আসাম সরকারের তরফ থেকে আমরা 54 স্টার্ট আপ কোম্পানিকে আমরা প্রায় 30 করোড় আমরা অনুদান দিয়েছি অধ্যক্ষ মহোদয়। তাই এভারেজ দেখা যায় যদি একটা স্টার্ট আপ কোম্পানি 2 জনকে চাকরি দিয়েছে। হোয়ারেজ আমাদের করিমগঞ্জের টিম করিমগঞ্জ, সেই টিম করিমগঞ্জ একটা স্টার্ট আপ কোম্পানি অধ্যক্ষ মহোদয় 150 জনকে সেখানে চাকরির ব্যবস্থা করে দিয়েছে। সরকারের তরফ থেকে কোনো মানুষকে আপনারা টাকা দিচ্ছেন, কিন্তু যে স্টার্ট আপ কোম্পানি 150 জনকে চাকরির ব্যবস্থা করে দিল, সেই স্টার্ট আপ কোম্পানির দিক দিয়ে আপনারা নজর দিচ্ছেন না। তাই অধ্যক্ষ মহোদয়, আমি শুধু লাস্টে একটা কথাই বলবো যে সরকারের দিশা, সরকারের মানসিকতা মোটেই ঠিক নয়। আপনারা সঠিক মানসিকতা নিয়ে কাজ করুন। আপনারা ভালো কাজ করলে নিশ্চয়ই আপনাদেরকে আমরা ধন্যবাদ জানাবো, কিন্তু আপনারা যে কাজ করছেন সেটা আসামের ইতিহাসে সেগুলো কথা মনে রাখবো। অধ্যক্ষ মহোদয়, আমি শুধু একটা কথা বলবো, গীতায় লেখা আছে অধ্যক্ষ মহোদয়, ভালো কিছু তারই ভাগ্যে জুটে যে অপেক্ষা করে।
ভালো কিছু সেই পায় যে চেষ্টা করে, আর জীবনে সেই প্রতিষ্ঠিত হয় যে সত্যের পক্ষে দাঁড়ায়। আমার বিশ্বাস আপনারা সত্যের পক্ষে দাঁড়াবেন। এইভাবে রাত্রেবেলা সানগ্লাস নিয়ে, রাত্রেবেলা কালো গ্লাস নিয়ে আপনারা ঘুরবেন না। তার জন্য আসামের মানুষের বেদনা, আসামের মানুষের দুঃখ, আসামের মানুষের যে বিপদে, সেই জিনিসগুলো আপনারা দেখতে পাচ্ছেন না। আজকে এই সরকার কন্ট্রাক্টরি সরকার চলছে, অধ্যক্ষ মহোদয়, কন্ট্রাক্টরি সরকার। এই সরকার আসামকে একটা বিকশিত আসামে রূপান্তরিত করার জন্য যে কাজ করার কথা ছিল, আজকে আপনারা সেই কাজ করছেন না। আমি এই বিধানসভায় দাঁড়িয়ে আজকে বলছি যে আজকের বিশেষ করে এই সরকার আজকের দিনে প্রত্যেকটা স্কিম বন্ধ করছে। বিগত দিনে যেগুলো স্কিম ছিল সেই স্কিমগুলো বন্ধ করে রাজনৈতিক ফায়দা কিভাবে হয়, রাজনীতির জন্য এই বিধানসভায় আমরা এখানে আসিনি। এই বিধানসভায় আসামের মানুষের জন্য, আসামের মানুষের কিভাবে উন্নতি হয়, তাই আসামের মানুষের উন্নতির জন্য যা করে আপনারা বিরোধিতা করুন, আপনার বিরুদ্ধে কিছু আসে যায় না, কিন্তু আসামের মানুষ দেখছে, আসামের মানুষ দেখছে। আজকে ডিরেক্ট রিক্রুটমেন্টে স্যার বিশেষ করে স্যার ডিরেক্ট রিক্রুটমেন্টে 3rd গ্রেড 4th গ্রেড চাকরি, বরাকবেলি ছেলেদের চাকরি বরাকবেলি দিতে হবে, মুখ্যমন্ত্রী বারবার বলেছিলেন, কিন্তু সেইগুলো চাকরি হয় না। আপনারা বলবেন, তাই আমি মনে করি যে আজকের দিনে আপনাদের মানসিকতা ইভেন আমরা দেখি যদি আজকে বঙ্গবাসীদের সঙ্গে যেভাবে অন্যায় করা হচ্ছে, তাই অনুরোধ করবো। আপনার পার্টির আরো মেম্বার আছে বলছি অধ্যক্ষ মহোদয়, তাই সেগুলোর দৃষ্টি আকর্ষণ করে সবাইকে ধন্যবাদ জানিয়ে আমার বক্তব্য শেষ করলাম। নমস্কার, ধন্যবাদ। মাননীয় সদস্য নবকুমাৰ দলে তেখেতৰ বেতন কমাই দিব লাগে বুলি কৈছে তেখেতে। মাননীয় উপাধ্যক্ষ মহোদয়, অসম বিধানসভাৰ 2023-24 বিত্তীয় বৰ্ষৰ বাজেট অধিৱেশনৰ প্ৰথম দিনটোত অসমৰ মহামহিম ৰাজ্যপাল শ্ৰীযুত গোলাপচন্দ কাটাৰিয়াদেৱৰ আগবঢ়োৱা ভাষণৰ ধন্যবাদসূচক প্ৰস্তাৱৰ সমৰ্থনত আজি মই পবিত্ৰ সদনৰ মজিয়াত বক্তব্য দাঙি ধৰিব বিচাৰিছোঁ। উপাধ্যক্ষ মহোদয়, ৰাজ্যত 1 লাখ নিবনুৱা যুৱক যুৱতীক চৰকাৰী চাকৰি প্ৰদান কৰাটো বৰ্তমান চৰকাৰখনৰ অন্যতম নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল। এই প্ৰতিশ্ৰুতি পূৰণৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বিগত সময়ছোৱাত যি বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিলে সেয়া আমি সকলোৱে প্ৰত্যক্ষ কৰিছোঁ, যিটো অসমৰ ইতিহাসত নজিৰবিহীন। বৰ্তমান চৰকাৰখন ক্ষমতালৈ অহাৰ পিছতেই 41,920 গৰাকী নিবনুৱাক নিযুক্তি প্ৰদান কৰা হৈছে আৰু 26,000 চৰকাৰী চাকৰি নিযুক্তিৰ প্ৰক্ৰিয়া চলি আছে। সম্পূৰ্ণ মেধাৰ ভিত্তিত ইমান বৃহৎ সংখ্যক যুৱক যুৱতীক নিযুক্তি প্ৰদান কৰা যুগান্তৰকাৰী পদক্ষেপৰ বাবে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নাম অসমৰ ইতিহাসত সোণালী আখৰত লিপিবদ্ধ হৈ থাকিব। ৰাজ্যখনত দীৰ্ঘদিনীয়া নিবনুৱা সমস্যা সমাধানৰ বাবে অসম চৰকাৰে লোৱা এই পদক্ষেপ অতিশয় ফলপ্ৰসূ বুলি ৰাজ্যখনৰ সকলো শ্ৰেণীৰ জনতাই একেমুখে স্বীকাৰ কৰিছে। উল্লেখনীয়ভাৱে এই সম্পূৰ্ণ নিযুক্তি প্ৰক্ৰিয়া সহচাৰ হোৱাৰ দৰে কোনো ধৰণৰ দুৰ্নীতি বা অনিয়মৰ অভিযোগ উত্থাপিত হোৱা নাই, অৰ্থাৎ সম্পূৰ্ণ স্বচ্ছতাৰে চৰকাৰে নিযুক্তি প্ৰদান কৰিছে। গতিকে বৰ্তমান চৰকাৰখনৰ এই সাফল্যৰ কথা বিৰোধী পক্ষ স্বীকাৰ কৰিবলৈ মই আহ্বান জনাইছোঁ। উপাধ্যক্ষ মহোদয়, 1 লাখ চৰকাৰী চাকৰি প্ৰদানৰ সমান্তৰালকৈ বৰ্তমান চৰকাৰখনে ৰাজ্যখনৰ সংস্থাপনৰ এক বিপ্লৱ অনাৰ বাবে আন্তৰিক প্ৰচেষ্টা অব্যাহত ৰাখিছে। যুৱ প্ৰজন্মই যাতে কেৱল চাকৰিমুখী নহয়, আনৰ বাবে চাকৰি সৃষ্টি কৰিব পাৰে, তেনে এক পৰিৱেশ তৈয়াৰ কৰি তোলাটো হৈছে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰখনৰ অন্যতম লক্ষ্য। আমাৰ দৃষ্টিত আত্মসংস্থাপনৰ সুযোগ সৃষ্টিৰ বাবে লোৱা অসম চৰকাৰৰ এই পদক্ষেপ এক ঐতিহাসিক পদক্ষেপ আৰু ই আমাৰ ৰাজ্যখনৰ উঠি অহা প্ৰজন্মক সন্মুখত বিশাল সম্ভাৱনাৰ দুৱাৰ মুকলি কৰিব। আমাৰ ৰাজ্যখনত প্ৰচুৰ সম্ভাৱনা আছে আৰু আমাৰ চৰকাৰে এই সম্ভাৱনাক সম্পদলৈ ৰূপান্তৰিত কৰাৰ বাবে প্ৰচেষ্টা হাতত লৈছে। নিঃসন্দেহে নিবনুৱা সমস্যা দূৰীকৰণৰ ক্ষেত্ৰত এই দূৰদৰ্শী চিন্তাই আহিবলগীয়া দিনবোৰত এক জাগৰণ আনিবলৈ সক্ষম হ'ব
আৰু বৰ্তমান চৰকাৰে ইয়াক সম্ভৱ কৰি তুলিব। উপাধ্যক্ষ মহোদয়, মই এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ যে আমাৰ ৰাজ্যত কৃষি খণ্ড, পৰ্যটন খণ্ড, সেৱা খণ্ড আৰু ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগ খণ্ডত স্বাৱলম্বনৰ সৃষ্টি প্ৰচুৰ সম্ভাৱনা আছে। পৰম্পৰাগত কৃষি পদ্ধতিৰ বিকল্প অৰ্থাৎ সম্পূৰ্ণ বিজ্ঞানসন্মত পদ্ধতি আৰু প্ৰযুক্তি ব্যৱহাৰেৰে লাভদায়ক কৃষিৰ প্ৰতি যুৱ প্ৰজন্মক আকৰ্ষিত কৰি তুলিব লাগিব আৰু পৰ্যায়ক্ৰমে তেওঁলোকক উপযুক্ত প্ৰশিক্ষণৰ মাধ্যমেৰে সাজু কৰি তুলিব লাগিব। অসমৰ উৰ্বৰ ভূমিত কৃষিৰ জৰিয়তে কিদৰে এক বিপ্লৱ সূচনা কৰিব পাৰি এই সম্পৰ্কে ইতিমধ্যে চতিয়া সমষ্টিৰ মাননীয় বিধায়ক পদ্ম হাজৰিকা দেৱৰ প্ৰচেষ্টাত গঢ় লৈ উঠা ভৰলী পৰিয়া কন্যাকা বহুমুখী পামে উদাহৰণ সৃষ্টি কৰিবলৈ সক্ষম হৈছে। উপাধ্যক্ষ মহোদয়, সম্প্ৰতি বিশ্বৰ প্ৰায়বোৰ দেশে পৰ্যটনৰ ক্ষেত্ৰখনত বিশেষ গুৰুত্ব প্ৰদান কৰি আগবঢ়াৰ ফলত এই খণ্ডটোৰ দ্ৰুত বিকাশ সাধন হৈছে। আমাৰ অসমতো পৰ্যটনৰ ক্ষেত্ৰখনত প্ৰচুৰ সম্ভাৱনা আছে আৰু বৰ্তমান চৰকাৰখনৰ প্ৰচেষ্টাত ৰাজ্যৰ পৰ্যটন উদ্যোগটো বিশেষ গতি লাভ কৰিছে। সম্প্ৰতি অসমৰ পৰ্যটন ক্ষেত্ৰসমূহৰ অন্তৰ্গাঁথনি শক্তিশালী হৈ উঠিছে আৰু ৰাজ্যৰ সকলো স্থানতে ৰাস্তা ঘাটৰ দ্ৰুত উন্নয়নৰ ফলত যাতায়াত আৰু যোগাযোগ ব্যৱস্থা সুচল হৈ উঠিছে আৰু ই পৰ্যটনৰ ক্ষেত্ৰৰ বাবে অধিক সুবিধাৰ সৃষ্টি কৰিছে। সকলোতকৈ ডাঙৰ কথা, অসমৰ জলবায়ু পৰ্যটনৰ বাবে অতি অনুকূল আৰু আমি ইয়াৰ সুযোগ গ্ৰহণ কৰি এই পৰিৱেশ অনুকূল পৰ্যটনৰ বৃহৎ ক্ষেত্ৰ গঢ়ি তুলিব পাৰোঁ। লগতে ৰাজ্যখনৰ শান্তিৰ পৰিৱেশে বিৰাজ কৰাৰ ফলত ৰাজ্যত পৰ্যটনৰ সম্ভাৱনা বৃদ্ধি পাইছে। উপাধ্যক্ষ মহোদয়, সমাজত শান্তি শৃংখলা ৰক্ষা আৰু সকলো শ্ৰেণীৰ জনসাধাৰণৰ বাবে মৰ্যাদাপূৰ্ণ জীৱন যাত্ৰাৰ পৰিৱেশ গঢ়ি তোলাৰ বাবে বৰ্তমান চৰকাৰখনে অতি দয়াবদ্ধতাৰে কাম কৰি আছে। সমাজক এক মহাব্যাধি ৰূপে স্বৰূপ ড্ৰাগছৰ বিৰুদ্ধে চৰকাৰে লোৱা কঠোৰ পদক্ষেপে যিদৰে সমাজলৈ সুস্থিৰতা ঘূৰাই আনিছে, সেইদৰে বহুতো বিপদগামী যুৱক যুৱতীক সঠিক পথৰ সন্ধান দিছে আৰু হাজাৰ হাজাৰ পৰিয়াললৈ হেৰুৱা সুখ শান্তি ঘূৰি আহিছে। এয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰখনৰ অন্য এক বৃহৎ সাফল্য। এইদৰে দুৰ্নীতিৰ বিৰুদ্ধে গ্ৰহণ কৰা শূন্য সহনশীল নীতিয়ে চৰকাৰী ব্যৱস্থাটোক জনসাধাৰণৰ অধিক কাষ চপাই নিবলৈ সক্ষম হৈছে আৰু ফলত চৰকাৰী ব্যৱস্থাটো অধিক কাৰ্যক্ৰম হৈ উঠিছে। উপাধ্যক্ষ মহোদয়, বৃহত্তম অসমীয়া জাতিৰ শৌৰ্যবীৰ্যৰ প্ৰতীক মহাবীৰ লাচিত বৰফুকনৰ আদম্য সাহস, অসীম পৰাক্ৰম আৰু দুৰ্বাৰ দেশ প্ৰেমৰ গাথাৰে মহিমামণ্ডিত অসমৰ গৌৰৱোজ্জ্বল ইতিহাস ৰাষ্ট্ৰীয় তথা বিশ্ব স্তৰত জিলিকাই তোলাৰ বাবে বৰ্তমান চৰকাৰখনে ঐতিহাসিক পদক্ষেপ গ্ৰহণ কৰিছে। বিগত বৰ্ষত মহান আহোম সেনাপতিগৰাকীৰ 400 বছৰীয়া জন্ম জয়ন্তী অসম চৰকাৰে দেশৰ ৰাজধানী নতুন দিল্লীত 3 দিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰিছিল। মহাবীৰ লাচিত বৰফুকনক বিশ্ববাসীৰ সন্মুখত চিনাকি কৰাই দিয়াৰ উদ্দেশ্যে অসম চৰকাৰে তেখেতৰ 400 বছৰীয়া জন্ম জয়ন্তীৰ উপলক্ষে আয়োজন কৰা ৰচনা প্ৰতিযোগিতাই ইতিমধ্যে বিশ্বৰ অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হৈছে। এইদৰে অসমৰ গৌৰৱময় ইতিহাসৰ সাক্ষী চৰাইদেউ মৈদানে ইউনেস্কোৰ বিশ্বৰ ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিবলৈ আগবাঢ়িছে। উপাধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ শক্তিশালী আৰু দিগদৰ্শী নেতৃত্বত বৰ্তমান চৰকাৰখনে অসমক দেশৰ 5খন শ্ৰেষ্ঠ ৰাজ্যৰ শাৰীত স্থান দিয়াৰ বাবে আন্তৰিকতাৰে কাম কৰি আছে। ইয়াৰ চেনেকি ইতিমধ্যে আমি সকলোৱে দেখিবলৈ পাইছোঁ। এই দিশত অতি শক্তিশালীভাৱে আৰু ক্ষিপ্ৰতাৰে আগবঢ়াৰ ফলত এতিয়া সমগ্ৰ দেশৰ দৃষ্টি অসমৰ ওপৰত নিবদ্ধ হৈ আছে। গতিকে বিৰোধী পক্ষকো অসম চৰকাৰৰ এই উন্নয়নমুখী যাত্ৰাত সহযোগিতা আগবঢ়াই মহামহিম ৰাজ্যপাল শ্ৰীযুত গোলাপচন্দ কাটাৰিয়াদেৱৰ ভাষণৰ ধন্যবাদসূলক প্ৰস্তাৱক সমৰ্থন জনাবলৈ মই আহ্বান জনাইছোঁ। ইয়াকে কৈ মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। জয় হিন্দ। ধন্যবাদ। মাননীয় সদস্য ৰকিবুল হুছেইন। মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, মাননীয় ৰাজ্যপাল ডাঙৰীয়াই 10 মাৰ্চ তাৰিখে যি ভাষণ দিলে, সেই ভাষণত বিতৰ্কত অংশগ্ৰহণ কৰি মই যিটো প্ৰস্তাৱ দিছে সেই প্ৰস্তাৱৰ বিৰোধিতা কৰি দুআষাৰ কোৱাৰ প্ৰয়াস কৰিছোঁ। এই ৰাজ্যপাল ভাষণ হোৱাৰ আগত
আমাৰ এখন অধ্যক্ষ মহোদয়ৰ অধ্যক্ষতাত এখন সভা হৈছিল আৰু সেই সভাত আমাৰ সদনৰ দলপতি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল যে যেহেতু ৰাজ্যপাল ডাঙৰীয়া নতুনকৈ আহিছে আমি যাতে তেওঁৰ সন্মানৰ ক্ষেত্ৰত এক হুলস্থুলীয়া পৰিৱেশ সৃষ্টি নকৰি তেখেতৰ ভাষণত আমি শুনো আমি সেই কথা সন্মতি প্ৰদান কৰিছিলোঁ আৰু আমি সেই সময়ত কোনো ধৰণৰ বাধা আৰোপ কৰা নাছিলোঁ আৰু সেই কাৰণে আজি প্ৰচিডিঙত উল্লেখ কৰিছে কাৰ্যক্ৰমণিকাত যে দ্য অনাৰেবল গভৰ্ণৰ অফ আছাম addressed the House in Assamese at the very outset and thereafter continued in Hindi language. Honorable Governor completed his address smoothly. সেই সময়তে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল যে আপোনালোকৰ ক'বলগীয়াখিনি আপোনালোকে ভাষণত ক'ব পাৰিব গতিকে মই উপাধ্যক্ষ মহোদয় আমি যেহেতু মাননীয় সদনৰ দলপতি ডাঙৰীয়াৰ কথা বতৰাত সন্মতি জনাইছিলোঁ আৰু তেৰে কথা মতে আমি আমাৰ দুআষাৰ কথা ক'ব প্ৰয়াস কৰিছোঁ মোৰ হাতত এতিয়া কেইবাখনো আপোনাৰ ৰাজ্যপালৰ ভাষণ আছে 7 বছৰৰ ভাষণ আমাৰ অধ্যাপক জগদীশ মুখীৰ আমাৰ বিদায়ী আমাৰ ৰাজ্যপাল আৰু এতিয়াৰ আপোনাৰ শ্ৰীযুত গোলাপ চন্দ কাটাৰিয়াৰ ভাষণ ইখনে ইখনৰ লগত যদি মিলাও বেছিভাগে নিমিলে কথা বতৰাবিলাক এই কাৰণে মাননীয় উপাধ্যক্ষ ডাঙৰীয়া এই বিজেপি চৰকাৰৰ 7 বছৰীয়া শাসনকাল বিভিন্ন ক্ষেত্ৰত ৰাজ্যপালে দিয়া ভাষণ আমি বাজেটৰ কথা নকওঁ এই কথাবিলাক যদি আমি ভাল হৈছে বেয়া হৈছে আজি তুলনা কৰোঁ তেতিয়া কাৰ লগত তুলনা কৰিম নিশ্চয়কৈ এই চৰকাৰখন অহাৰ আগত যিখন চৰকাৰ আছিল সেই চৰকাৰখনৰ লগত আমি তুলনা কৰিব লাগিব সেই চৰকাৰখনৰ লগত তুলনা কৰাৰ লগে লগে আমি ক'ব লাগিব যে স্বৰ্গীয় তৰুণ গগৈ ডাঙৰীয়াৰ মুখ্যমন্ত্ৰী থকা অৱস্থাত যিখন চৰকাৰ আছিল সেই চৰকাৰখনৰ লগত আমি বৰ্তমান 7 বছৰীয়া চৰকাৰখন তুলনা কৰিব লাগিব এটা তৰুণ গগৈ ডাঙৰীয়াৰ চৰকাৰখনত কেনেকুৱা আছিল তৰুণ গগৈ ডাঙৰীয়া চৰকাৰখনে উত্তৰাধিকাৰী সূত্ৰে কি লাভ কৰিছিল আমি যদি সেই ছবিখন মনলৈ আহে দৰমহা নোপোৱা এটা অৱস্থা কৰ্মচাৰী চৌদিশে আমাৰ এটা অন্ধকাৰ এনে এটা অৱস্থা হৈছিল সেই সময়ৰ এজিপি চৰকাৰ ইয়াত আছিল অসম গণ পৰিষদৰ চৰকাৰ ৰাজ্যত কেন্দ্ৰত বিজেপি চৰকাৰ আছিল গোটেই চাকৰি প্ৰক্ৰিয়াটোকে বন্ধ কৰি থৈছিল কৰ্মচাৰীক দৰমহা নোপোৱাৰ পৰা আৰম্ভ কৰি গোটেই উন্নয়ন স্থবিৰ হৈ গৈছিল সেই সময়ত উত্তৰাধিকাৰী সূত্ৰে তৰুণ গগৈ ডাঙৰীয়াই সেই অসমখন পাইছিল গোটেইবিলাক সমস্যাৰ কথা নকওঁ সেই সময়ত অসমৰ ৰাইজে গণ পৰিষদ চৰকাৰৰ পৰা তৰুণ গগৈ ডাঙৰীয়াৰ চৰকাৰখন দায়িত্ব দিয়াৰ মূল 4টা কাৰণ আছিল প্ৰথম কাৰণ আছিলে কৰ্মচাৰীক দৰমহা নোপোৱা এটা হাহাকাৰ অৰ্থনৈতিক অৱস্থা দ্বিতীয়টা আছিলে উগ্ৰপন্থীৰ সমস্যা আজি পাহৰি গৈছো আমি সেই সময়ত আছিল আলফাৰ সমস্যা আৰু লগত আছিল এটা সালফাৰ সমস্যা তৃতীয়তে আছিল চাকৰি নোপোৱা এটা অৱস্থা চতুৰ্থতে আছিল বিদেশী সমস্যা তৰুণ গগৈ ডাঙৰীয়া চৰকাৰখন আহি প্ৰথম এটা বছৰ সেই অৰ্থনৈতিক অৱস্থাৰ লগত যুঁজি নিজৰ ভৰিৰ ওপৰত আমি সম্পূৰ্ণ তৰুণ গগৈ ডাঙৰীয়াৰ ভাষাৰে কৈছো যে আমি এতিয়া সম্পূৰ্ণ উঠিব পৰা নাই কেৱল আমি থিয় হৈছো আমি খোজ কাঢ়িব পৰা নাই সেই সময়ত তৰুণ গগৈ ডাঙৰীয়াই চৰকাৰখন আৰম্ভ কৰাৰ সময়ত কৰ্মচাৰীক দৰমহা দিয়াটোই গোটেই অসমখনৰ কাৰণে সকলোতকৈ ডাঙৰ কাম আছিল আৰু বিৰোধীও কৈছিল যে আপোনালোকে কৈছিল যে দৰমহা দিম বুলি দৰমহা দিয়ক হয় আমিও কিছুদিন পৰা নাছিলোঁ প্ৰথমে আমি দৰমহা দিলোঁ দৰমহা দিয়াৰ পৰা আমি তেওঁলোকৰ মৰগীয়া বানচ দিলোঁ তাৰপিছত কেন্দ্ৰীয় সমাহাৰত আমি টকা পইচা দিলোঁ তাৰপিছত লাহে লাহে উঠি অহা চামৰ লোকসকলৰ কাৰণে কেৱল মই সংক্ষেপে কৈছোঁ সময় নাই যে আমি কম্পিউটাৰ শিক্ষা আৰম্ভ কৰিলোঁ মোৰ মনত আছে তৰুণ গগৈ ডাঙৰীয়াই যিদিনা ভাষণ দিছিল সেইদিনা আমাৰ আজিৰ বহুতো মন্ত্ৰী সেই সময়ত তাত আছিল তেওঁ যেতিয়া আহি পেলাই কৈছিল যে ফাৰ্ষ্ট ডিভিজন পাছ কৰা সকলো ল'ৰা ছোৱালীক আমি কম্পিউটাৰ দিম সকলোৱে আচৰিত হৈছিল বিৰোধী পক্ষত থকা আজি শাসক পক্ষত থকা সকলোৱে কেনেকৈ দিব অৰ্থনৈতিক অৱস্থা আমি সেই সময়ত
প্ৰথমে ডেস্কটপ দিলে, তাৰপিছতে আপোনাৰ কম্পিউটাৰ, তাৰপিছতে টেবলেট। প্ৰত্যেকখন স্কুলত LP স্কুলত 25,000 50,000 টকাৰ কাৰণে আমাৰ সমষ্টিবিলাকত MLA MP পিছে পিছে ঘূৰি থাকিবলগীয়া হৈছিল। তৰুণ গগৈ ডাঙৰীয়াই 2 লাখ 4 লাখকৈ এখন LP স্কুলত দিছিল। একেলগে 2000 হায়াৰ ছেকেণ্ডেৰী হাই স্কুলক 4 লাখকৈ টকা দিছিল। হায়াৰ ছেকেণ্ডেৰী স্কুলত দিছিলে। ৰাজীৱ গান্ধীৰ কম্পিউটাৰ লিটাৰেচি প্ৰগ্ৰামৰ যোগেদি প্ৰত্যেকখন হায়াৰ ছেকেণ্ডেৰী স্কুলত কম্পিউটাৰ দিছিল। সেই সময়ত এদিন মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল সেই সময়ত যে তোমালোকে মাজৰ পৃষ্ঠাত কৰিবা, আমিতো কম্পিউটাৰ দিলো, বহুত স্কুল আছে কম্পিউটাৰে চলাব নোৱাৰে, ক'ৰ পৰা চলাব? কাৰণ আমাৰ বহুতত কাৰেণ্ট নাই। সেই সময়তে তৰুণ গগৈ ডাঙৰীয়াই কৈছিল যে প্ৰত্যেকখন গাঁৱৰ হায়াৰ ছেকেণ্ডেৰী স্কুল সকলো স্কুলত এটা এটা জেনেৰেটৰ দিবৰ কাৰণে। এক সুন্দৰ পৰিৱেশ হৈছিল। কম্পিউটাৰ দিছিল, বিভিন্ন ধৰণে অনুদান দিছিল। স্ত্ৰী শিক্ষাৰ কাৰণে 8, 9, 10ৰ ছোৱালীক চাইকেল দিছিল, আজি আমি পাহৰি গৈছো। সেই সময়ত অৰ্থনৈতিক অৱস্থাৰ পৰা লাহে লাহে আমি খোজ কাঢ়া আৰম্ভ কৰিছিলো। সেই সময়তে আহি গ'ল উগ্ৰপন্থীৰ সমস্যা। আজি গুৱাহাটীততো আমাৰ সেই অৱস্থা নাই। উশা কৰ্ডৰ আগেদি যাব নোৱাৰা এটা অৱস্থা। গাড়ীৰে যাওঁতে মূৰটো তল কৰি যাব লাগে, কিজানি তাত চালফাই মাৰেই নেকি। আলফা ল'ৰাসকলক টেবুললৈ মাতি আনিলে, আলফাৰ সমস্যা নাইকিয়া কৰিবলৈ বিচাৰিলে, সালফাৰ সমস্যা নাইকিয়া কৰিবলৈ বিচাৰিলে। এক সুন্দৰ পৰিৱেশ হ'ল। উগ্ৰপন্থীৰ সমস্যা নাইকিয়া কৰিলে। তাৰপিছত আহিলে ল'ৰা ছোৱালীবিলাকৰ চাকৰি বন্ধ। সেই সময়ত অৰ্থনৈতিক অৱস্থাৰ কাৰণে কেন্দ্ৰ আৰু ৰাজ্যৰ চৰকাৰে এখন MOU কৰিলে। সাধাৰণ গাঁৱৰ মানুহো জানে MOU মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং, বুজাবুজি চুক্তি। কি চুক্তি? পৃথিৱীত বিৰল যে চাকৰি বন্ধ কৰাৰ কাৰণে এখন চুক্তি, মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং। প্ৰথমে আমাৰ চৰকাৰ অহাৰ পিছত খুব বিৰোধীয়ে হুলস্থুল কৰিলে যে আপোনালোকে MOU বাতিল কৰিম বুলি কৈছিল, নকৰে কিয়? আমাৰ অসুবিধা হৈছিল, কাৰণ কেন্দ্ৰত সেই সময়ত বিজেপি চৰকাৰ আছিল। পৰৱৰ্তী সময়ত UPA চৰকাৰ আহিল। আমি লাহে লাহে UPA চৰকাৰে আমি বুজাবুজি চুক্তি বাতিল কৰিলো। এক সুন্দৰ পৰিৱেশ হ'ল, চাকৰি বাকৰি দিয়া আৰম্ভ হ'ল। এই 3টা সমস্যা লাহে লাহে সমাধান হোৱাৰ ফলতে পিছতে কল বিদেশী সমস্যা সমাধান কৰিব লাগে। তৰুণ গগৈ ডাঙৰীয়াই ক'লে হয় যে আমি আছুক মাতিব লাগিব। স্বাক্ষৰ কৰিছিল তেওঁলোকে, আছুক টেবুলত বহুৱালে। আছুৱে ওলাই গৈ ক'লে যে বহুবাৰ আমাৰ বহুত চুক্তি স্বাক্ষৰকাৰী চৰকাৰ হৈছে, আমাক আজিলৈকে বহিবলৈ সময় নাপালে। তৰুণ গগৈ ডাঙৰীয়াক আমি ধন্যবাদ দিছো। তেওঁলোকৰ লগত একেলগে বহিল, অল পলিটিকেল পাৰ্টিৰ লগত বহি সৰ্বসন্মতে এটা সিদ্ধান্ত ল'লে যে 1971 চনৰ 25 মাৰ্চৰ আগত অহা সকলো সতীসন্মতিক লৈ এই সমস্যা আমি সদায় কাৰণে সমাধান কৰিম, NRC কৰিম। NRCৰ মাধ্যমেৰে এই সমস্যা সমাধান হোৱাৰ পথত আগবাঢ়িলে। সময়ৰ কাৰণে মই বাকীখিনি কথা ক'ব পৰা নাই। সেই সময়তে আমি 2006 চনত ৰাইজৰ ওচৰলৈ গ'লো। কয় যে 15 বছৰ একেলগে চলালে, 15 বছৰ একেলগে চলোৱা নাই। 2001ৰ পিছত 6ত আমি আহিছো। 6ত আমাক ৰাইজে সমৰ্থন কৰিলে। 6ৰ পৰা আমাৰ 2011ত আমাক সমৰ্থন কৰিলে, কিন্তু 2016ত আমাক সমৰ্থন নকৰিলে। এতিয়া কথা আহিল কি কাৰণে আমাক 2016ত সমৰ্থন নকৰিল। এনেদৰে ভাৰতবৰ্ষত এটা অৱস্থা হ'ল 2014ত যে কি কৰিছে UPA চৰকাৰে, কি কৰিছে তৰুণ গগৈ চৰকাৰে। চাকৰি বাকৰি দিব পৰা নাই, আমি দিম চাকৰি। কি চাকৰি দিম? প্ৰত্যেক বছৰত 2 কোটিকে চাকৰি দিম। কেন্দ্ৰই 2 কোটি চাকৰি দিব। মই হিচাপটোহে কৈছো, 1 লাখৰ চাকৰি হিচাপ টিকাচ হৈ আছে। মই মোৰ ভাষা কোৱা নাই। কেন্দ্ৰই ক'লে যে 2 কোটিকে বছৰি। আজি কেন্দ্ৰৰ হৈ গ'ল প্ৰায় 9 বছৰ। 9 দুগুণ 18 কোটি। সেই সময়ত বিজেপি কোনে কৈছে মই নামটো ল'ব খোজা নাই, ক'লে যে কেন্দ্ৰই যদি 2 কোটিকে চাকৰি দিয়ে আমিও বছৰি চাকৰি দিম 25 লাখকৈ। এতিয়া যদি 25 লাখকৈ হয় 7 বছৰত 25 লাখ 1 কোটি 25 লাখ। আৰু এই চৰকাৰৰ 25 লাখ হ'লে 1 কোটি 50 লাখ। মুঠ হ'ল অংকটো ভুল হৈ যায়, 19 কোটি 25 লাখ। 19 কোটি 25 লাখৰ হিচাপত এতিয়া 1 লাখ লৈ টানা হাজোৰা। কথাটো মনতে পেলাই দিছো চৰকাৰক, ৰাইজৰ কিন্তু মনত আছে। আৰু কি কৈছিল? আৰু কৈছিল যে কংগ্ৰেছৰ দিনত মহিলাসকলে কেনেকৈ পাকঘৰত থাকিব, ৰান্ধনী ঘৰত থাকিব। এগৰাকী মহিলাই টিভি খুলিলে দেখা যায় একে ঘাম মুচি আহে। কি হ'ল যে কেনেকৈ আমি থাকিম? কিয় যে কংগ্ৰেছৰ দিনত এটা গেছৰ দাম 400 টকা কৰি দিলে। লগে লগে পদুম ফুল আহে, পদুম ফুলক ভোট দিয়ক, আমি গেছটোৰ দাম আধা কৰি দিম। এতিয়া আধা হৈছে নে নাই সেই কথাখিনি চালে হ'ল যে আধা হৈছে নে নাই। এতিয়া এই ক্ষেত্ৰত মই কাকতত অহা এখন এই মূল্য বৃদ্ধিৰ কথাবিলাক আকৌ আপোনাৰ সময় নহ'ব,
এই কথাবিলাক উপস্থাপন নকৰিলে থাকি যাব অলপ চাবলৈ মানে এই যে তুলনা 2014 এই যে ঘৰ বনাই ৰড সত্যম বোধহয় এইটো কোনোবাই কোৱা আমাৰ পেপাৰতহে পাইছো মই 2900 টকা আছিল 2008 মাৰ্চ 2014 আজি হল 7500 ভিআইপি বুলি কয় সিমেন্ট ৰড আগতে আছিল 2900 এতিয়া হল 7600 দুৰ্গাপুৰৰ পৰা আহা 2900 আছিল হৈ গল 7600 কামধেনু 2900 আছিল হৈ গল 7600 সিমেন্ট হৈ গল টপ সেম 320 টকা 300 টকা আছিল হৈ গল 550 ডালমিয়াৰ হৈ গল 550 ইষ্টাৰৰ হৈ গল 300 টকাৰ পৰা 550 ম্যাক্স হৈ গল 300 টকাৰ পৰা 450 অমৃত হৈ গল 300 টকাৰ পৰা 550 মিঠাতেলৰ ইঞ্জিন 90 টকা আছিল হৈ গল 220 টকা সুজি হৈ গল 25 টকাৰ পৰা 60 টকা কণী প্ৰতিটো আছিল 3 টকা কোনোবাই কয় 50 টকা কোনোবাই কয় 60 টকা এতিয়া উত্তৰত কব যদি মানুহে শুনি আছে তো তেওঁলোকে কিনে গাঁৱৰ মানুহ ভুলো দিব পাৰে আমাৰ টাউনত কৈ দিম সেইটো কব লাগে নেকি মানে আপোনালোকে চাওক মই কথাখিনি যদি সেইটো কয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক এটা অনুৰোধ কৰিছিল আপুনি ধুনীয়াকে কৈ আছে এফালৰ কথা মন নিদিব আপুনি আকৌ কেলে আপুনি আপোনাৰ মতে নচলো মই তেওঁলোকৰ কথা মন দিম এইবিলাকৰ উত্তৰ চব মজুত আছে একদম কথাৰ উত্তৰ দিব লাগিব মোক টাইম দিব লাগিব মাননীয় সদস্যসকল আপোনালোকে পইণ্ট কৰি যাওক যেতিয়া ক'ব লাগে আপোনালোকৰ সময় ক'ব মই কোৱা সময়ত ডিষ্টাৰ্ব মইতো একোৱে কোৱা নাই মইতো আপোনালোকে এইখিনি কৰিছো বুলি ক'লে হ'ল আপোনালোকে কোৱা কথাখিনিহে কৈছো মই এতিয়া কথা হ'ল অধ্যক্ষ মহোদয় মূল্য বৃদ্ধিৰ কথাটো আপোনাৰ মানে নকলে মূল্য বৃদ্ধিৰ লগত আকৌ আহি গ'ল আপোনাৰ এই খোৱা বস্তু মূল্য বৃদ্ধিৰ লগত আহি গ'ল আকৌ কাৰেণ্ট এই যে আপোনাৰ যে এতিয়া যে পৰীক্ষা হৈ আছে দুখীয়া মানুহবিলাকৰ বহুতে কাৰেণ্ট বন্ধ কৰি দিবলগীয়া হৈছে মই আগৰ পাৱাৰ মিনিষ্টাৰক ধন্যবাদ জনাম সদনত কোৱাৰ পিছত তেওঁ লগাই দিছিল আগতে ব্ৰিটিছৰ দিনত আমি শুনিছিলো যে ৰাজহুৱা এটা জৰিমনা হয় উপাধ্যক্ষ মহোদয় গাঁৱত খবৰ কৰক বহুতত টাউনত কৰিব সাহস নকৰে মই যদি লাইটৰ বিল নিদো মোৰ ঘৰতহে কাটিব ইয়াত আপোনাৰ বেলেগত কাটিব নোৱাৰে কিন্তু গাঁৱত যদি এটা ট্ৰেন্সফৰ্মাৰত যদি আপোনাৰ যদি 30 জন মানুহৰ কানেকশ্যন থাকে যদি তাত 5 জনে যদি আপোনাৰ বিল নিদিয়ে বাকি কিজনৰ ৰাজহুৱা জৰিমনা সেইটো অলপ চাওক আপুনি কৰিছিল তেতিয়া মই কবলৈ কুণ্ঠাবোধ নকৰো এতিয়া আকৌ আৰম্ভ হৈছে লাইটৰ বিলৰ কথাটো নকবই প্ৰত্যেক দিন বাঢ়ি আছে প্ৰত্যেক খুলিবই নোৱাৰে বাল্য বিবাহৰ কথা আৰম্ভ কৰোঁতে বাল্য বিবাহ হ'ব লাগে নালাগে সেইখিনি কৰোঁতে পিছদিনা পেপাৰত দিলে যে লাইটৰ বিলৰ বাঢ়ি গ'ল এতিয়া আমি লাইটৰ বিলৰ কম নাই বাল্য বিবাহ কম আমি মানে ইফাল হৈ গৈছে আমাৰ বোলে সেইটো কাৰণে এইটো কৰিছে নেকি ইফালে ঘৰ ভাঙে ইফালে পেট্ৰলৰ ডিজেলৰ দাম বঢ়ায় গেছৰ দাম বঢ়ায় আকৌ ডেক্সৰ দাম বঢ়াইছে গতিকে এই কথাবিলাক এটা অসহনীয় হৈ গৈছে অধ্যক্ষ এটা কথা মই ভাল পাই বেয়া পাই নাজানো মই এটা ক'ব বিচাৰিছো এই যে গাঁৱৰ স্কুলবিলাকৰ বন্ধ কৰি আছে এমালগেমেশ্যন কৰি আছে ডক্টৰ ভৱেন্দ্ৰ নাথ শইকীয়াই পঢ়া স্কুলখন বন্ধ কৰি দিছে ষ্টুডেণ্ট নাই নৱকান্ত বৰুৱা ডাঙৰীয়াই পঢ়া স্কুলখন বন্ধ কৰি দিছে নাই আমাৰ গাঁৱত সাধাৰণতে দুখীয়া ল'ৰা ছোৱালী পঢ়ে দুখীয়া বাপেক মাক এই লোকসকল খেতি কৰি পঢ়ায় সকলোৰে মগজ সমান নিদিয়ে উপাধ্যক্ষ মহোদয় কেতিয়াবা আমাৰ ল'ৰা ছোৱালী গাঁৱত ভালকে পঢ়িব নোৱাৰিবও পাৰে সেইকাৰণে স্কুলবিলাক বন্ধ কৰি দিছে মই এটা কথা ক'ব খুজিছো উপাধ্যক্ষ মহোদয় এই কথাত কিজনী আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু আমাৰ অখিল গগৈ ডাঙৰীয়া কথাখিনি শুনক মই এটা তথ্য আনিছো আমাৰ সকলোৰে গৌৰৱ অসমৰ কটন কলেজত ক্ৰীম অফ দি ষ্টুডেণ্টছ পঢ়ে এনেতো 95% ল'ৰা ছোৱালী যোনে পায় হাই ছেকেণ্ডাৰীত
HSLC তেওঁলোকেহে এডমিশ্যন পায় অলপ আমাৰ SC ST কাৰণে 85% পায় 85% কাট অফ মাৰ্ক কটন কলেজত এডমিশ্যন লওঁতে ৰিজাল্ট আমাৰ 90 প্লাছ 95 প্লাছ কটন কলেজ আমাৰ গৌৰৱ একদম বেষ্ট অফ দ্য বেষ্ট আমাৰ প্ৰফেচাৰ থাকে 84% ধৰিলো মোক মানে এটা ডাটা এটা আহিছে লাষ্ট 3 ইয়াৰ্ছৰ ডাটা এটা দিছো মই লাষ্ট 3 ইয়াৰ্ছত কি হৈছে জানে পৰীক্ষা মহোদয় এই যে আমাৰ যে 84% যে পাছ কৰিছে তাত কি হৈছে জানে আউট অফ the above mentioned 500 students 40% secures first division last 84 higher first division pass pipeline আহিছিল 84% পোৱা লৰাটোৰ 40% হে তাত ফাৰ্স্ট ডিভিজন পাস কৰিছে সিকিউৰছ ফাৰ্স্ট ডিভিজন 40% সিকিউৰছ সেকেন্ড ডিভিজন কটনত পঢ়ে ক্ৰিং 40% ল'ৰা ছোৱালী তাত আমাৰ সেকেন্ড ডিভিজন পাইছে এটো কোনো ৰাজনৈতিক কথা হোৱা নাই মই 10% এ পাইছে থাৰ্ড ডিভিজন 10% ষ্টুডেন্ট ফেইল হৈছে চিন্তনীয় বিষয় কোনে এতিয়া খুদিব তাত গৈ গাঁৱৰ স্কুলটো ফেল কৰাৰ কাৰণে বন্ধ কৰি দিছে 84% 90 এবভ পোৱা ল'ৰা ছোৱালী যে তাত ফেল কৰিছে তাৰ কাৰণে কোন দায়ী হ'ব মোৰ সেই গাঁৱৰ স্কুলখনৰ শিক্ষকসকলে ইমান কষ্ট কৰি থাৰ্ড ডিভিজন পোৱা ল'ৰাটোক যদি সেকেন্ড ডিভিজন কৰে সেকেন্ড ডিভিজনত পৰা ল'ৰা যদি এটা এটাকে চাই ফাৰ্স্ট ডিভিজন কৰে তেওঁলোকক পুৰস্কৃত কৰিব লাগে উপাধ্যক্ষ মহোদয় খেতিয়কৰ ল'ৰা দুখীয়া ল'ৰা ছোৱালীসকল তাত পঢ়ে তাৰ পৰিৱৰ্তে আমি কলেজখনক ইউনিভাৰ্চিটি কৰিছো কোনো আপত্তি নাই কৰিব লাগিব কিন্তু কোনবাই কৈফিয়ত তলব কৰিব লাগিব যে 84% পোৱা ষ্টুডেন্টটো কি কাৰণে সেকেন্ড ডিভিজন পাব সেকেন্ড ডিভিজনটো বাদ দিয়ক থাৰ্ড ডিভিজন কিয় পাব থাৰ্ড ডিভিজন কিয় পাব তাতকৈ 10% ফেল কৰিছে হে বাপেক মাক যি বাপেক মাকে মেধা পঠিয়াই দিছিল ইয়াত সেই মেধাবিলাক যে নাইকিয়া হৈ গৈছে সেইবিলাকৰ উত্তৰ কোনে দিব অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় এই কথাবিলাক আজি সদনত আমি চিন্তা কৰিব লাগিব গাঁৱৰ স্কুলবিলাকক খুচি খুচি নাইকিয়া কৰিব নালাগিব সেৱাৰ যি অৱস্থা হৈছে আমি কালি কৈছো মই একেখিনি কথা নকওঁ গাঁৱৰ মানুহবিলাকক যে ঘৰ ভাঙি ফুৰিছে অধ্যক্ষ উপাধ্যক্ষ মহোদয় সেই কথাটো মূলতে ঠিক হোৱা নাই আজি যে বাল্য বিবাহ কৈছে এই টি গাৰ্ডেনৰ মানুহৰ হাহাকাৰ লাগিছে কিবা কাৰণত গম পাই পেলাই তাত যাব দিয়া নাই কিন্তু কোনো অনেষ্ট অফিচাৰটো ক'ব যে চৰকাৰৰ এইটো নিৰ্দেশ আমি টি গাৰ্ডেনটো ধৰিম খবৰ লওকচোন বহুতে গিৰিয়ক ঘৈণীয়েকৰ লগত বহুত দিন টি গাৰ্ডেনৰ মানুহ নাই গাঁৱত গৈ খবৰ লওক কোনোবা অনেষ্ট অফিচাৰে ভাবিব যে মই চৰকাৰক এই নিৰ্দেশ মই পালন কৰোঁ আৰু কোনোবাই ভাবিব যে মই অলপ পইচা পাতি লওঁ মইতো অলপ মেনেজ কৰি থাকোঁ এক হাহাকাৰ সৃষ্টি হৈছে সমস্যাবিলাক দূৰ কৰক সমস্যা সৃষ্টি কৰিবলৈ সামাজিক এটা ব্যাধি সামাজিক ভাগ নকৰিব উপাধ্যক্ষ মহোদয় সময় দিব মোৰ সময় হোৱা নাই অধ্যক্ষ মহোদয় 1 মিনিট আছে আৰু আপোনাৰ মাজত কৈ দিলে মই 1 মিনিটৰ পিছতহে আপুনি কোৱা সময়খিনি দিব 1 মিনিট 10 ছেকেণ্ড হৈ গ'ল সেইকাৰণে চমুৱাব কৈছো মই কৈছো অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় চৰকাৰ চৰকাৰটো সকলোৰে চৰকাৰ আধাৰ চৰকাৰ নহয় আধাৰ চৰকাৰ নেকি চৰকাৰটো অসমৰ চৰকাৰ অসমৰ চৰকাৰখনে অসমৰ সকলো মানুহক চাব লাগে সমান মোৰ শৰীৰটো সুস্থ মোৰ হাতখন দুৰ্বল মোৰ শৰীৰটো সমান হ'ব পাৰিম জানো সেইকাৰণে উপাধ্যক্ষ মহোদয় এইবিলাক যে কৰিছে মই লিষ্টখন আপোনাক পঢ়ি দিওঁ কালিও কৈছে আজিও মই দুই এটা কওঁ এই যে 5 নম্বৰত যাব 4 নম্বৰত যাব আমি এইখিনি সহায় কৰিম পাৰ ক্যাপিটা ইনকামত 22 নম্বৰত অসম বিপিএল ৰেটত 6 নম্বৰত দুখীয়া ৰাজ্যৰ ভিতৰত অসমৰ স্থান 6 নম্বৰ পুষ্টিহীনতাৰ ক্ষেত্ৰত অসমৰ স্থান 7 নম্বৰত স্কুল এডুকেশ্যন কোৱালিটি ইনডেক্সত 26 নম্বৰ ইনোভেশ্যন ইনডেক্সত 31 নম্বৰ ইজ অফ ডুইং বিজনেছত 20 নম্বৰ হেল্থ ষ্টেটত প্ৰগ্ৰেছ ইণ্ডিয়া 24 নম্বৰ FDI ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্টত 22 হিউমেন ডেভেলপমেণ্ট ইনডেক্সত 31% বেলটো মাৰিছে বাৰু মই এইখিনি কথাকে আপোনালোকক ক'লো এটা ল'ৰা মধ্যে কালি প্ৰাঞ্জল মৰাণ
অসহায় ঘৈণীয়েকজনী ৰখি আছে তাত এবাৰ গোৱালপাৰা 3জন মৰোতে সেইবিলাক ডকাইত কৰিব গৈছে বুলি ক'লে অকণমান উপাধ্যক্ষ মহোদয় অলপ ইনষ্ট্ৰাকশ্যন দিয়কচোন কাৰণ এই প্ৰাঞ্জল মৰাণৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াও তাত টকা পঠিয়াইছে লোৱা নাই বোলে মোৰ মানুহটো মৰিল নে যি নে কি হ'ল মোক খবৰ দিয়ক এই লিডু কয়লাখনিত বোলে তাত মৃত্যু হৈছে সেই কথাটোকে ডেড বডিটো বিচাৰিছে মৰিল নে নাই সেই কথাখিনি বিচাৰিছে পিছত অকণমানি চকুলো ওলাব আপোনালোকে অকণমান যাওকচোন এই প্ৰাঞ্জল মৰাণৰ সন্ধান বিচাৰি তাত বহি আছে সচলত কালি আমাৰ দলপতি দেৱব্ৰত শইকীয়াৰ লগত আমি একেলগে গৈছিলোঁ অকণমান সদনখন চলি থাকিলে কেতিয়াবা আমি ইয়াত থাকোঁতো তাত যেতিয়া আমাক কৈছিল আমি একেলগে খবৰ কৰিছিলোঁ খুব কৰুণ এটা দৃশ্য যাৰ হয় সি বুজি পায় মই যদি হেৰাই যাওঁ মোৰ ঘৰখনৰ মোৰ ৱাইফ মোৰ পত্নী আৰু মোৰ ল'ৰাই কি হ'ব সেই কথাটো মই জীৱিত থকা অৱস্থাত মই চিন্তা কৰিব লাগিব অধ্যক্ষ মহোদয় এইখিনি কথাকে কৈ শেষ কৰিছোঁ ধন্যবাদ ধন্যবাদ থেংক ইউ মাননীয় সদস্য ৰমাকান্ত দেউৰী 5 মিনিটত শেষ কৰিব আপুনি ক'ত 5 মিনিটত পায় বেলেগক বেছি দিয়া মোক কমাই দিও আপোনাৰ তেনেকে নকওঁ দলক ক'ব দলে যিটো টাইম দিছে মই এইটোৱে কৈছোঁ মোৰ ফালৰ পৰা টাইম দিয়া নাই দলে দিছে চিফ হুইপক কওক দলৰ চিফ হুইপক কওক আপুনি টাইমটো বঢ়াই দিবলৈ এইটো মই নহয় আপুনি আসনত বহি আছে আপোনাক কৈছো নাই আপোনালোকে দিয়া মতেহে মই কৰিম এইটো মাননীয় উপাধ্যক্ষ মহোদয় মোৰ অনুৰোধ অকণমান সময় বেছিকে দিব সদনখন আপোনালোকৰ কাৰণে চলোৱা হয় স্পীকাৰৰ ডেপুটি স্পীকাৰৰ কাৰণে নহয় উপাধ্যক্ষ মহোদয় পঞ্চদক্ষ অসম বিধানসভা বাজেট অধিৱেশনৰ মাননীয় ৰাজ্যপাল মহোদয়ৰ ভাষণ প্ৰসংগ আৰু বিভিন্নজন আমাৰ সদস্যবৃন্দৰে বক্তব্য ৰাখিছে মোক অকণমান বেছি সময় দিব লাগে বুলি আপোনাক অনুৰোধ কৰিছোঁ আপুনি সময়টো চাইছে আৰু কথাখিনি আৰম্ভ কৰক এই ৰাজ্যপালৰ ভাষণত মই প্ৰথমে সমৰ্থন আগবঢ়াইছোঁ আৰু কৰ্তৃপক্ষই সদায় তেওঁলোকৰ কৰ্তব্য তেওঁলোকৰ দায়িত্ব যিহেতু তেখেতসকলে বিৰতি আসনত বহিছে আৰু বিৰতি আসনত বহিলে চৰকাৰখনে যিমানেই ভাল কাম নকৰক তেখেতসকলক সমালোচনা কৰিব এইটো এটা ধাৰাবাহিক বিৰতিমূলক এটা কৰ্তব্য নহ'লে যদি সমালোচনা নকৰে বিৰতি নকৰে তেতিয়াহ'লে তেখেতসকলক ৰাইজৰ সমান কৰিব গতিকে বিদ্যাচন কৰিব লাগিব এইটো এটা ধাৰাবাহিক কথা এইটো কথা নগত এতিয়া প্ৰশ্ন হ'ল যে আমাৰ চৰকাৰে বিজেপি চৰকাৰ আৰু মিত্ৰজোঁট চৰকাৰে 7 বছৰ এতিয়া অতিক্ৰম কৰিব এই 7 বছৰত ৰাইজৰ অসমৰ ৰাইজৰ জনসাধাৰণৰ কাৰণে কি কি কাম কৰিলে কি কি কাম কৰা নাই সকলো ৰাইজে জ্ঞাত ৰাজ্যপালৰ ভাষণত মহোদয়ক বৃত্তি পৰীক্ষাই সমৰ্থন কৰা নাই আৰু আমি চৰকাৰ পক্ষক সমৰ্থন জনাইছোঁ আজি জ্যেষ্ঠ বিধায়ক লোকেল বসু ডাঙৰীয়া বহুত তথ্য এক্সাম্পল দি চৰকাৰখনে কেনেদৰে কাম কৰিছে আৰু কেনেদৰে কাম কৰা নাই চৰকাৰখনক বিৰোধিতা কৰিছে মই এটা অনুৰোধ জনাইছোঁ তেখেতক যাতে দীঘলীয়া সময়ত 15 বছৰ কংগ্ৰেছৰ শাসনৰ কালত কি হৈছিল কি নহৈছিল ৰাইজ আজি সম্পূৰ্ণ জ্ঞাত আৰু কংগ্ৰেছৰ শাসনৰ উৎপাতত আৰু অসমখনক বহু পিছলৈ নিয়াত অসমৰ জনসাধাৰণে ভালকৈ বুজি পায় 16 চনত অসমৰ ৰাইজে বিজেপি ভোট প্ৰদান কৰি শাসনত অধিষ্ঠিত কৰিলে এই শাসনৰ অধিষ্ঠিত কৰাৰ দিন ধৰি কিদৰে অসমখনক আগুৱাই নিয়াত জনসাধাৰণক আগুৱাই নিয়াত জনসাধাৰণক কেনেকৈ সহায় কৰাত এই সকলোবোৰ কথা ৰাইজে বুজি পাইছে আৰু ৰাইজে স্পষ্টভাৱে সূক্ষ্ম দিশে চাই আছে আজি তেখেতে কৈছে বহুত কথা উপমা দিছে
কিন্তু মই সেই কংগ্ৰেছ দিনৰ কথা মই এতিয়া বেছি অপমান দিবলৈ নিবিচাৰোঁ আৰু মই এটা কথা ক'বলৈ বিচাৰিছোঁ তেখেতে কৈছে আজি বস্তু দৰ দাম বৃদ্ধি হৈছে আৰু এই চৰকাৰে কাম কাজত বিধি পথালি দিছে আৰু ৰাইজক প্ৰতাৰণা কৰিছে এটা সামান্য উদাহৰণ আজি মই অসমৰ কথা অসমৰ চাৰিওদিশৰ কথা নকওঁ মই নিজৰ সমষ্টিৰ কথা কওঁ 15 বছৰ কংগ্ৰেছ শাসনৰ কালত ৰাস্তাত এফুটা পাথৰ পৰা নাছিল আৰু সেই ৰাস্তা আজি মোৰ সমষ্টিত আজি অবিভক্ত নগাঁও মৰিগাঁও সুন্দৰভাৱে ৰাস্তাত এতিয়া ৰাইজে অহা যোৱা কৰিবলৈ যিটো 4 ঘণ্টা লাগিছিল আজি সেই ৰাস্তা আজি 1 ঘণ্টা মোৰ জাগিৰোডৰ পৰা মৰিগাঁৱৰ পৰা গুৱাহাটী 1 ঘণ্টা এইবিলাক কি উন্নতি হোৱা নাই ল'ৰা ছোৱালী পঢ়া শুনা বিনামূলীয়া চাউল বিনামূলীয়া গেছ পোছাক আৰু এডমিশ্যন ফ্ৰী এইবিলাক কি আমাৰ চৰকাৰে এইবিলাক কি উন্নয়ন কৰা নাই এইবিলাক কি দেখা নাই অতি আচৰিত কথা কিয় নহ'ব বৃদ্ধি মোৰ সমষ্টিত আছিল 18 চনত মুছলিমৰ সংখ্যা আছিল মাত্ৰ 18,000 আৰু এইবাৰ 21 চনত হ'ল 52,000 এনে যদি দ্ৰুতগতিত বৃদ্ধি হয় জনসংখ্যা যদি বৃদ্ধি হয় তেতিয়াহ'লে চৰকাৰখনে কি কৰা উচিত এনেকুৱাকৈ জনসংখ্যা বিস্ফোৰণ ঘটিলে কি হ'ব দেশখন দাম নাবাঢ়িব আমাৰ চৰকাৰে আমি ভাষণত কওঁ গাঁৱত গ'লে যে ল'ৰা ছোৱালীক বিনামূলীয়া খাদ্য দিছোঁ ল'ৰা ছোৱালী পঢ়া শুনাৰ কাৰণে বিনামূলীয়া কিতাপ দিছোঁ বিনামূলীয়া ড্ৰেছ দিছোঁ আৰু বিনামূলীয়া এডমিশ্যন দিছোঁ আপোনালোকে ল'ৰা ছোৱালী পঢ়িছে আৰু আমাৰ চৰকাৰে লালন পালন কৰিছে এইটো কি মিছা কথা ৱাৰ্ণিং দিলে আৰু বহুত কথা আছে ৰ'ব লাহে লাহে এতিয়া এই অসমখনক লাহে লাহে আপোনাৰ বহু সঠিক আছে ক'বলৈ গতিকে পিছত দিবি ঠিক আছে এতিয়া কথা শুনক মই অধ্যক্ষ উপাধ্যক্ষ মহোদয় এটা কথা ক'ব বিচাৰিছোঁ বহুত কথা ক'ব লাগিছে 1 মিনিটত শেষ কৰক 1 মিনিটত শেষ কৰিম জনসংখ্যা বিস্ফোৰণে আজি অসমখন নহয় আজি ভাৰতবৰ্ষখন জনসংখ্যা কি অৱস্থা হৈছে সিংগল এক চাইল্ড সিংগল চাইল্ড এক চাইনাৰ যিখন এক সিংগল চাইল্ড জনসংখ্যা ৰোধ কৰিছিল আৰু সেই ব্যৱস্থাটো আমাৰ ভাৰতবৰ্ষত হ'ব লাগিব আৰু অসমত হ'ব লাগিব নহ'লে বিপৰ্যয় আহিছে ভূপেন হাজৰিকা কৈছে আমি অসমৰ নহয় দুখীয়া বুলি সান্তনা লভিলে নহ'ব গতিকে আজি অসমীয়া সান্তনা লভিলে নহ'ব আজি বিপদ আজি এইখন শিলতীয়া ভূমিপুত্ৰসকলৰ
চৰকাৰৰ অস্তিত্ব নাই। এইখন দেশত সেউজীয়া ভূমিপুত্ৰসকলৰ কাৰণে ন্যায্য প্ৰাপ্য অধিকাৰৰ কাৰণে আমাৰ চৰকাৰে বিশেষভাৱে পদক্ষেপ গ্ৰহণ কৰিছে। তাৰ জ্বলন্ত প্ৰমাণ পাহাৰীয়া দুখন ৰাজ্যৰ পাহাৰীয়া দুখন জিলাত অট'নমাছ কাউন্সিল আজি দ্ৰুতগতিত এইখন চৰকাৰে আগুৱাই লৈ গৈছে, উন্নতিত আগবাঢ়ি লৈ গৈছে। বৰসকলে ছাত্ৰ শাসনে আগবাঢ়ি লাহে লাহে গৈ আছে আৰু আমাৰ যিসকল ভূমিপুত্ৰসকলে ছাত্ৰ শাসন প্ৰদান কৰিছে সেই ছাত্ৰ শাসনৰ পৰিষদৰ জৰিয়তে আমি যথেষ্ট ৰাজনৈতিকভাৱে অৰ্থনৈতিকভাৱে আমি আগুৱাই যাবলৈ সক্ষম হৈছোঁ। যদি আমি নিখিলতি সেই ছাত্ৰ শাসন আজি আমি আগতে লাহে লাহে বহুত পিছুৱাই গুচিবলৈ গতিকে এইখন চৰকাৰৰ যথেষ্ট জনগোষ্ঠীসকলে আমি এইখন চৰকাৰৰ লগত আছো আৰু এইখন চৰকাৰে জনজাতিসকলৰ দুখ বেদনা যান্ত্ৰণা ভালদৰে মৰ্মে উপলব্ধ কৰিছে। থেংক ইউ। গতিকে আজি মই এক মিনিট সময় দিছোঁ। আজি মই উপাধ্যক্ষ মহোদয় মই আপোনাক আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ এইখন অসম যদি অসমীয়াসকলে জীয়াই থাকিব লাগে, অসমখনক জনজাতি ৰাজ্য হিচাপে ঘোষণা কৰিব লাগে, জনজাতি ৰাজ্য হিচাপে ঘোষণা কৰিব লাগে। মই পূৰ্বতে কৈছোঁ এইখন ৰাজ্য যেতিয়ালৈকে জনজাতি ৰাজ্য ঘোষণা নকৰে তেতিয়াহ'লে অসমীয়াসকলৰ অস্তিত্ব নাথাকিব। গতিকে মই আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ আজি উপাধ্যক্ষৰ জৰিয়তে মাননীয় মুখ্যমন্ত্ৰী আৰু মাননীয় প্ৰধানমন্ত্ৰী আহ্বান জনাইছোঁ। আৰু বহুত ক'বলগীয়া আছে হ'ব, কিন্তু সেইখিনি ক'বলৈ আজি সময় নহ'ল। গতিকে মই থেংক ইউ আজি ৰাজ্যপালৰ ভাষণত সমৰ্থন জনাই মোক অকণমান সময় দিয়াৰ কাৰণে বেছি সময় দিলে 5 মিনিট 9:30 মিনিট দিয়া হৈছে। প্লিজ কনক্লুড। এইখিনিকে সমৰ্থন জনাই মোৰ বক্তব্য আপোনাৰ হাফিজ বছিৰ আহমেদ, আপোনালোকৰ 19 মিনিট আছে, 4গৰাকী স্পীকাৰ আছে। চ' কেইমিনিট কৰে আপোনালোকে কৰক। হাফিজ বছিৰ আহমেদ নাই, কৰিমুদ্দিন বৰভূঞা 19 মিনিট আছে, যিমান 19 মিনিটত শেষ কৰক। আপোনালোকৰ আছে 9 মিনিট। উপাধ্যক্ষ মহোদয় 9 মিনিট আজিৰ এই চৰ্চাত অংশগ্ৰহণৰ কাৰণে টাইম দিয়াৰ বাবে ধন্যবাদ। কেইবাটাও কথা উল্লেখ আছে, যি কথাবিলাক আলোচনাৰ প্ৰয়োজন আছে। প্ৰথমতে আৰম্ভণিতে গভৰ্ণমেণ্টে সাংস্কৃতিক কথা কৈছে, আমাৰ বীৰ লাচিতৰ কথা উল্লেখ কৰিছে। তেওঁৰ জন্ম জয়ন্তী ৰাজধানী দিল্লীত উদযাপন কৰি এটা অভিলেখ সৃষ্টিও কৰিছে, এয়াও প্ৰশংসনীয়। লগতে যদি বাঘ হাজৰিকাৰ নামখন অলপ উল্লেখ থাকিলেহেঁতেন তেতিয়া আৰু ভাল হ'লেহেঁতেন। ডেভেলপমেণ্ট, ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কথা গভৰ্ণমেণ্টে কৈছে যে 1 লাখ কৰোৰ অলৰেডি এচিভ কৰিছে। তাত কেইবাটা কথা ক'ব লগা আছে। যদি লাষ্ট 2 years, 3 years, 5 years, 6 years, মই লাষ্ট 7 yearsৰ কথাই কৈ আছো। লাষ্ট 7 yearsত গভৰ্ণমেণ্টে যিবিলাক এলকেশ্যন আছিলে, যিবিলাক এলটমেণ্ট দিছিলে, যিবিলাক ৱাৰ্ক অৰ্ডাৰ ইছ্যু কৰিছিলে, ইন কেছ অফ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ভেৰিয়াছ স্কিমছৰ আণ্ডাৰত, ভেৰিয়াছ প্ৰজেক্ট, মই ৱাৰ্কছ ডিপাৰ্টমেণ্টৰ কথাবিলাক কৈ আছো। এতিয়ালৈকে শ্বেডিউলৰ ভিতৰত কিমানখিনি কাম কমপ্লিট হৈছে তাত গভৰ্ণমেণ্টৰ তাত কিবা তথ্য আছে নেকি? সদায় এটা বাহনৰ নিচিনা ৰাজ্যপালৰ বাহনত গভৰ্ণমেণ্টৰ কাম কাজ প্ৰতিফলিত কৰা হয়, কিন্তু তাত কিমানখিনি ইমপ্লিমেণ্টেশ্যন হৈছে তাৰ কোনো সঠিক তথ্য নাই। এজ ফৰ এক্সাম্পল 2011-12, 12-13, 13-14, 15-16, 16-71, 16-17, 17-18, 18-19, 19-20,
2021-22 লৈকে লাষ্ট 6, 7, 8 ইয়াৰ্ছৰ এলটেড ৱাৰ্কখিনি এতিয়ালৈকে কমপ্লিট হোৱা নাই, অনগোয়িং ষ্টেজত আছে। তাত কষ্ট ডেভিয়েশ্যন হৈছে। কষ্ট ডেভিয়েশ্যন হোৱাৰ পিছত কামখিনি কেনেকৈ চলি আছে, এষ্টিমেট তাত কিবা সেম প্ৰাইজ হৈছে নেকি? আমাৰ আগৰ মেম্বাৰজনে ষ্টিলৰ ৰেট কম্পেয়াৰ কৰিছে লাষ্ট 3 ইয়াৰ্ছ, 4 ইয়াৰ্ছ, 7 ইয়াৰ্ছত কিমানখিনি অলমষ্ট ডাবলতকৈও বেছি ষ্টিল চিমেণ্টৰ ৰেট ইনক্ৰিজ হৈছে। তাৰপিছত এই কামখিনি সেম শিডিউলত কেনেকা চলি আছে, এইটো এটা আচৰিত কথা। আইদাৰ কোৱালিটি কম্প্ৰমাইজ হৈ আছে অৰ কৰাপশ্যন হৈ আছে, দুটাৰ পৰা এটা। কষ্ট ডেভিয়েশ্যনৰ আমাৰ অসমত কোনোবা এটা স্কিমত গভৰ্ণমেণ্টে ক'ব পাৰিবনি যে শিডিউল মেইনটেইন নোহোৱাৰ কাৰণে তাত কষ্ট ডেভিয়েশ্যন হৈছে, ৰিভাইজ এষ্টিমেট হৈছে, ৱাৰ্কিং এষ্টিমেট হয় উইদিন চেংচন পেৰামিটাৰ, এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেল এমাউণ্টৰ ভিতৰত হয়। কিন্তু এইবিলাক ফলো আপৰ কাৰণে গভৰ্ণমেণ্টৰ কোনো মেকানিজম আজিলৈকে পৰিলক্ষিত হোৱা নাই। যিমান ডেভেলপ ষ্টেট আছে তেওঁলোকৰ প্ৰজেক্ট মনিটৰিঙৰ এটা চেল থাকে। প্ৰজেক্ট মনিটৰিঙৰ কাৰণে ফলো আপ একশ্যনৰ কাৰণে এটা ছেপাৰেট টিম থাকে। আমাৰ গভৰ্ণমেণ্টৰ ইয়াৰ কোনো মেকানিজম নাই, কোনো ফলো আপ একশ্যন নাই। জাষ্ট ৱাৰ্ক অৰ্ডাৰ দি কণ্ট্ৰেক্টাৰৰ হাতত এৰি দিয়া ডিপাৰ্টমেণ্টৰ, তাও আকৌ টেকনিকেল পাৰ্চন হিউজ লেক্স আছে। য'ত ৰিকুৱাৰমেণ্ট 20 জনৰ তাতে 10 জন, য'ত 15 জনৰ প্ৰয়োজন তাতে 5 জন। এই অৱস্থাত অলমষ্ট ৱাৰ্ক অৰ্ডাৰ দি যিকোনো এটা প্ৰজেক্ট সৰু হওক ডাঙৰে হওক কণ্ট্ৰেক্টাৰৰ হাতত গোটাই দিয়া হয়, তেওঁৰ মৰ্জিমতো কাম কৰি আছে। যাৰ কাৰণে ডেলিভাৰী প্ৰপাৰ নোহোৱাৰ কাৰণে আমাৰ ডেভেলপমেণ্টখিনি যি কম পইচাই হওক যিখিনি হৈছে সেইখিনিও ইমপ্লিমেণ্টেশ্যন প্ৰপাৰলি হোৱা নাই। এই ক্ষেত্ৰত গভৰ্ণমেণ্টৰ কোনো দিশা আমাৰ মহামহিম ৰাজ্যপালৰ ভাষণত উল্লেখ কৰা নাই। এডুকেশ্যনৰ কথা কোৱা হৈছে। এডুকেশ্যন অকল এডুকেশ্যন নহয়, কেইবাটাও কথা এই সদনত উত্থাপিত হৈছে। বাল্য বিবাহৰ কথা আহিছে। আমাৰ দেউৰী ডাঙৰীয়া এই মুহূৰ্তে 2 মিনিট আগতে কৈছে জনবিস্ফোৰণ, জনসংখ্যা বৃদ্ধি। তাৰ মূল ৰিজনটো কি, তাৰ মেইন কজটো কি? তালৈ গভৰ্ণমেণ্টৰ কোনো চিনচিয়াৰিটি আছে নেকি? গভৰ্ণমেণ্ট সদায় গভৰ্ণমেণ্টৰ মুৰব্বী মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই সদনত পবিত্ৰ সদনত কেইবাবাৰো উল্লেখ কৰিছে জনসংখ্যাটো ইমান আমাৰ অসমৰ মূল সমস্যা হৈ গৈছে। বাল্য বিবাহ আমাৰ সমস্যা, কাৰেক্ট, এই দুটা আমাৰ সমস্যা। তাত ৰিজলভ কৰাৰ কাৰণে কি প্ৰিকশ্যন লৈছে গভৰ্ণমেণ্ট, কি ষ্টেপ লৈছে? কত কোনো মেনশ্যন নাই। তাৰ মূল ৰিজন হ'ল এডুকেশ্যন। মই একদম স্পেচিফাই কৰি কৈ আছো, আজি যিবিলাক অঞ্চলত বাল্য বিবাহৰ কাৰণে গভৰ্ণমেণ্টে ইলিগেল একশ্যনে হওক উইদাউট ৰুল ফ্ৰেম কৰাকে হওক যি একশ্যন লৈছে এইবিলাক অঞ্চলত মূল ৰিজন হ'ল এডুকেশ্যন। মই ক'ব বিচাৰো এতিয়াও গভৰ্ণমেণ্টে ভাবে যে আমি 5খন ৰাজ্যৰ ভিতৰত লৈ যাম অসমখনক, কিন্তু হাইলাকান্দি কৰিমগঞ্জৰ মাজত এখন ইউনিভাৰ্চিটিৰ কোনো পৰিকল্পনা নাই। হাইলাকান্দি নিজানা ডিষ্ট্ৰিক্টত এখন মেডিকেল কলেজৰ কোনো পৰিকল্পনা নাই। ধুবুৰীৰ নিজানা এখন ডিষ্ট্ৰিক্টত এখন ইউনিভাৰ্চিটি নাই। বৰপেটাৰ নিজানা এখন ডিষ্ট্ৰিক্টত এখন ইউনিভাৰ্চিটি নাই। মৰিগাঁৱৰ নিজানা এখন ডিষ্ট্ৰিক্টত কোনো ভাল এটা এডুকেশ্যনেল ইনষ্টিটিউশ্যন নাই। টেকনিকেল এডুকেশ্যনৰ কোনো ব্যৱস্থা নাই। মৰিগাঁও নাই, নগাঁও দিছে। মৰিগাঁও কোনো ভাল টেকনিকেল এডুকেশ্যনৰ কোনো ব্যৱস্থা কৰা নাই। নগাঁও মেডিকেল কলেজ আছে, মই নগাঁও কোৱা নাই, মৰিগাঁও কৈছো, হাজি আমিনুলক খুচি কৰিবৰ কাৰণে। তো গোটেই মই ক'ব বিচাৰো আৰু খোলা মিলাকে যিসকলক সমস্যা ভাবি আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই, যিবোৰ অঞ্চল লৈ তেওঁ চিন্তিত, জনসংখ্যা বৃদ্ধি লৈ চিন্তিত, এইবিলাক নিয়ন্ত্ৰণ কৰিব লগা হলে প্ৰপাৰ এডুকেশ্যনৰ ব্যৱস্থা কৰিব লাগে। স্কিল ইউনিভাৰ্চিটি কৰিছে, আমি ভাল পাইছো। স্কিল ইউনিভাৰ্চিটি লৈ প্ৰতিখন ভিলেজত আমাৰ মন্ত্ৰী ডাঙৰীয়াই ঘোষণা কৰিছিলে, ডিক্লিয়াৰ দিছিলে যে প্ৰত্যেকখন ব্লকক এখন ITI স্থাপন কৰিব। মই গভৰ্ণমেণ্টক সুধিব বিচাৰি আছো, যি কেইখন 15খন ITI স্থাপন কৰা হৈছিল 2009ৰ পৰা কাম আৰম্ভ হৈছিল, কোনোবাখন 11, 12, 15, 16 লৈকে
15খন ITI কমপ্লিটেড, অলমোস্ট কমপ্লিটেড ITI এতিয়ালৈকে গভৰ্ণমেণ্টে কোনো ষ্টাৰ্ট কৰা নাই। যিবিলাক মডেল ৰেচিডেন্সিয়েল কলেজ স্থাপন কৰা হৈছিলে, কোনোবাখনৰ কাম 80%, 90%, কোনোখন 100% কমপ্লিট হৈছে, কিন্তু তাত কোনো টিচাৰ এপইণ্টমেণ্ট হৈ কলেজখিনি ষ্টাৰ্ট কৰাৰ কোনো গভৰ্ণমেণ্টে পদক্ষেপ এতিয়া লোৱা নাই। আজি যদি গভৰ্ণমেণ্টে এখন ভাষণ, লিখিত ভাষণ দিয়ে, কোনো ইমপ্লিমেন্টেশন নোহোৱাকে সদনত যেতিয়া মিছা তথ্য দিয়ে, ভুল তথ্য দিয়ে, মন্ত্ৰীসকলে, দায়িত্বশীল ৰেছপন্সিবল মিনিষ্টাৰসকলে, তেতিয়া আমি কেনেকৈ আশা কৰিম যে অসমখন আগুৱাই যাব আৰু এই অসমখন এখন ডেভেলপড ষ্টেট হ'ব বুলি। আজি এমপ্লয়মেণ্টৰ কথা উল্লেখ কৰিছে, আমাৰ কথা বাদ দিয়ক বিৰোধীসকলৰ, গভৰ্ণমেণ্ট নিজৰ প্ৰতিশ্ৰুতি পালনত 100% ব্যৰ্থ হৈছে। গভৰ্ণমেণ্ট নিজৰ প্ৰতিশ্ৰুতি পালনত ব্যৰ্থ হৈছে। আজি জনসংখ্যাৰ লগত এমপ্লয়মেণ্টৰ কথা আছে, কবলৈ বেয়া দেখে। এই বেকাৰ মানুহখিনি ক'ত যাব? ঘূৰি পকাই ঘৰতে যায়। মানুহবিলাকক কামত লগাওক না, এই কামৰ পৰা আৰ্নিঙত লগাওক, এমপ্লয়মেণ্ট দিয়ক, তেতিয়াহ'লেতো জনসংখ্যাত ৰিফ্লেকশ্যন হ'ব। আপোনালোকে চাব ইহঁতে কাম কোন কামত ব্যস্ত কৰি ৰাখিছে। আপোনালোকে গভৰ্ণমেণ্টে যি কামত ব্যস্ত কৰি ৰাখিছে সেই কাম কৰি আছে, সেইকাৰণে ইমান জনসংখ্যা বৃদ্ধি হৈ আছে। সেইকাৰণে গভৰ্ণমেণ্টক সিৰিয়াছ ইস্যুখিনি লৈ সিৰিয়াছ হোৱাৰ কাৰণে মই অনুৰোধ কৰি আছো, এডুকেশ্যন, এমপ্লয়মেণ্ট, এইবিলাকত আপোনালোকে অলপ হ'লেও জোৰ দিব লাগিব। আজি টি গাৰ্ডেনৰ মানুহখিনি লৈ আপোনালোকে সদায় পলিটিক্স কৰি আছে। টি গাৰ্ডেনৰ মানুহখিনি লৈ আমাৰ এজন সদস্যই কৈ গৈছে, বাল্য বিবাহ শুনি টি গাৰ্ডেনৰ মানুহ কিমান পলাইছিল মই জানো, মোৰ তাতো টি গাৰ্ডেন আছে। অকল গভৰ্ণমেণ্টে বুটৰ বয়তে পুলিচ পঠোৱা নাই, কিন্তু গ্ৰাউণ্ড ৰিয়েলিটি মানুহখিনিৰ ভিতৰত এটা আতংকৰ সৃষ্টি হৈছে, এটা ভয়ৰ সৃষ্টি হৈছে। সেইকাৰণে টি গাৰ্ডেনৰ এডুকেশ্যনৰ প্ৰয়োজন। টি গাৰ্ডেনৰ মানুহখিনি, মই ডাঙৰ এটা কথা কৈ আছো, গাৰ্ডেন ওনাৰক যদি গভৰ্ণমেণ্টে ল্যান্ড দিব পাৰিছে 1000 বিঘা ল্যান্ড, তেতিয়াহ'লে তাত থকা টি গাৰ্ডেনৰ মানুহখিনিক ডিৰেক্ট এলটমেণ্ট গভৰ্ণমেণ্টে কিয় দিব নোৱাৰে? টি গাৰ্ডেন এজ ৱেল এজ টি গাৰ্ডেন লেবাৰ দুটা ক্লাব কৰি গভৰ্ণমেণ্টে এতিয়া পলিচি লোৱাৰ টাইম আহিছে। লেবাৰৰ ল'ৰা সদায় লেবাৰ হ'ব, এই মেণ্টেলিটি আমি তাৰ পৰা আমি ওলাব লাগে। আজি মডাৰ্ণ প্লাগিং চিষ্টেমৰ কাৰণে গভৰ্ণমেণ্টক মই আহ্বান কৰি আছো, আপোনালোকে ইয়াৰলি 1000 মিনিমাম বাহিৰত পঠাওক, মালয়েছিয়াত যাওক, য'ত মডাৰ্ণ প্লাগিং চিষ্টেম আছে তাত গৈ শিকি আহি আমাৰ লেবাৰখিনিৰ নাম লেবাৰ বাদ দি ইনষ্ট্ৰাক্টৰ দিয়ক, ছুপাৰভাইজাৰ দিয়ক, মেনেজমেণ্টৰ লগত পাতক, তেতিয়া মিনিমাম লেবাৰে এটলিষ্ট আমি হাইয়েষ্ট প্ৰডাকশ্যন পাম। টি গাৰ্ডেন ইণ্ডাষ্ট্ৰী আমি বচাব লগা হ'লে মডাৰ্ণাইজ কৰিব লাগিব, ইয়াৰ বাহিৰত আমাৰ হাতত কোনো অপশ্যন নাই। কিন্তু গভৰ্ণমেণ্ট আমাৰ মেজৰ যিখিনি আমাৰ ইণ্ডাষ্ট্ৰী, টি গাৰ্ডেন ইণ্ডাষ্ট্ৰী ইমানে অৱহেলা কৰি আছে, তাত লৈ পলিটিক্স কৰি আছে। আমি টি গাৰ্ডেনৰ বিধায়কসকলক কৈ আছো, আপোনালোকৰ উদ্দেশ্য কৰি মই কৈ আছো, ইণ্ডিভিজুৱেল বেনিফিচিয়াৰীক 2000কে মাহত সোমাই দি বুট পাব, কিন্তু কেতিয়াও টি গাৰ্ডেনৰ অৱস্থাৰ পৰিৱৰ্তন নহ'ব। মই আজি কৈ আছো আপোনালোকক, আপোনালোকে ইণ্ডিভিজুৱেল বেনিফিচিয়াৰীক ইনচিষ্ট কৰি আছে এই গভৰ্ণমেণ্টে। এইখন গভৰ্ণমেণ্টে টি গাৰ্ডেনৰ বুটৰ কাৰণে অকল ইণ্ডিভিজুৱেল বেনিফিচিয়াৰীক অনুৰোধ কৰি আছো, আপোনালোকে দায়িত্ব কিয় নুঠায়? আজি ইণ্ডিভিজুৱেল বেনিফিচিয়াৰী স্কিমৰ আমাৰ আপত্তি নাই, কিন্তু তেওঁলোকে টোটেল যদি ডেভেলপমেণ্ট বিচাৰে, এডুকেশ্যন বিচাৰে, ওভাৰঅল ডেভেলপমেণ্ট বিচাৰে, তেতিয়াহ'লে ফুল প্ৰুফ এটা প্লেনিং ল'ব লাগিব গভৰ্ণমেণ্টৰ হাতত। ইয়াৰ কোনো চিন্তাধাৰা নাই, ক'তো কোনো ৰিফ্লেকশ্যন নাই। এইখন গভৰ্ণমেণ্টে আকৌ টোটেল গভৰ্ণমেণ্টৰ কালচাৰ, ট্ৰেডিশ্যন, ডেভেলপমেণ্ট গোটেইখিনি কনফাইন 25% মানুহৰ মাজত, তেতিয়াহ'লে কেনেকা ওভাৰঅল ডেভেলপমেণ্ট হ'ব? সবকা সাথ সবকা বিকাশ নহয়, অসমত 20-25% মানুহৰ ডেভেলপমেণ্টৰ কাৰণে চিন্তা চৰ্চা কৰি অসমখন কেতিয়াও আগুৱাই লৈ যাব নোৱাৰিব। এইকাৰণে মই গভৰ্ণমেণ্টৰ এই মহামহিম ৰাজ্যপালৰ এই বাহনৰ বিৰোধিতা কৰাৰ বাহিৰত
কোনো গত্যন্তৰ নাই মই এইখিনি অপোজ কৰিছো এইটো এটা visionless speech বুলি মই আখ্যা দিছো ধন্যবাদ থ্যাংক ইউ ধন্যবাদ কিয় কিয় হা কিয় বিজেপি নকয় শ্ৰী বিদ্যা সিং নকয় হা বিদ্যা সিং এংলে কলে অধ্যক্ষ মহোদয় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো মোক ভাষণৰ ওপৰত দুএষাৰ ক'বলৈ সুবিধা দিয়াৰ বাবে অধ্যক্ষ মহোদয় আমাৰ ৰাজ্যপালৰ ভাষণত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চিফ মিনিষ্টাৰৰ নেতৃত্বত অসমখনত কেনেকৈ উন্নতি হৈছে এই কথাটো বিস্তৃতভাৱে ভাষণতে দাঙি ধৰিছে আৰু সেই হিচাপে মই অনুভৱ কৰিছোঁ সঁচাকৈ এই ভাষণত বা এই অসমত বা আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত সঁচাকৈ উন্নতি হৈছে কেনেকৈ উন্নতি হৈছে ইয়াত এটা আছে যে সংস্কৃতে কৈছে পৰু প্ৰকাৰে ফলতি বৃক্ষ পৰু প্ৰকাৰে বহন্তি নাইদং পৰু প্ৰকাৰে দহন্তি গাঁও পৰু প্ৰকাৰে ইদ শৰীৰ তাৰমানে গছে কেনেকৈ ফুলে আনৰ কাৰণে নদী কি বয় আনৰ কাৰণে গৰুৱে গাখীৰ দিয়ে আনৰ কাৰণে আৰু হৰিৰ কাৰণেও আমাৰ বিজেপি চৰকাৰে দেশৰ নিৰ্মাণৰ কাৰণেও ত্যাগ স্বীকাৰ কৰে আৰু সেই হিচাপে ৰাজ্যখনৰ উন্নতিৰ কাৰণে আৰু সেই হিচাপে দেশৰ উন্নতিৰ বাবে এই দলে এই চৰকাৰে ত্যাগ স্বীকাৰ কৰি আহিছে আজি আমি ভালদৰে ভাবি চাওঁ ধৰক আমাৰ অট'নমাছ এৰিয়া বিশেষকৈ কাৰ্বি আংলং এনচি হিলছ আনকি বডোলেণ্ড এৰিয়াও এসময়ত আছিলে আমাৰ ৰকিবুল হুছেইনে কৈছে যে কিমান জৰ্জৰিত অৱস্থাত আছিলে হিংসা হত্যা লুণ্ঠন আৰু ৰাতি গাঁৱৰ মানুহবিলাকে ভালদৰে টোপনি যাব পৰা নাই এই সন্ত্ৰাস বা সন্ত্ৰাসবাদী থকাৰ কাৰণে কিন্তু আজি এই চৰকাৰ দিনত এনেকা উন্নতি লৈ আনিছে 15 আগষ্টতে হওক 26 জানুৱাৰী হওক কোনো সন্ত্ৰাসবাদীয়ে বন্ধ দিয়া নাই এইটো আমি স্বীকাৰ কৰা ভাল এইটো এটমস্ফিয়াৰ এইটো পৰিৱেশ এইটো সৃষ্টি কৰাটো এইটো ধেমালি কথা নহয় আজি আমাৰ কাৰ্বি আংলঙত 4 ছেপ্টেম্বৰ যোৱা বছৰ 6টা সংগঠন সংবিজিতৰ নাম আপোনালোকে শুনিছে যি দুৰ্দহ সংবিজিত অসম চৰকাৰে ধৰিব বিচাৰিছে পাৰা নাই কেন্দ্ৰীয় চৰকাৰেও ধৰিবলৈ বিচাৰি পাৰা নাই কিন্তু আজি এই বিজেপি চৰকাৰ অহাৰ লগে লগে সেই সংবিজিক ধৰি এগ্ৰিমেণ্ট কৰিছে 6টা সংগঠন হ'ব আপোনাৰ 1 মিনিট আছে 5 মিনিট আছে গতিকে আপোনালোকে চাওক এনেকুৱা সন্ত্ৰাসবাদীসকলক লৈ আনি এতিয়া কাৰ্বি আংলঙত সুস্থিৰ বাতাবৰণ হৈছে এই চৰকাৰে আমাৰ ইয়াত
কাৰ্বি আংলঙত 2টা বিশ্ববিদ্যালয় গঠন কৰে। এটা হৈছে চেন্ট্ৰেল ইউনিভাৰ্চিটি, এটা হৈছে ষ্টেট ইউনিভাৰ্চিটি। আনকি পশু চিকিৎসালয় মহাবিদ্যালয় মাননীয় নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ফাউণ্ডেশ্যন লে কৰিছে। তেনেকুৱা চৰকাৰক আমাৰ জনজাতিসকলে সেই দলক আমি ছাপোৰ্ট কৰি কেনেকৈ থাকিব পাৰিম? আমি ছাপোৰ্ট কৰিব লাগে আমাৰ উন্নয়নৰ বাবে, আমাৰ হিতৰ বাবে, আমাৰ জীৱনৰ বাবে। গতিকে অধ্যক্ষ মহোদয়, আজি এই বাজেটটো বা এই আমাৰ ৰাজ্যপালৰ যিটো ভাষণ, হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যিটো চৰকাৰ যিটো উপস্থাপন কৰিছে, সঁচাকৈয়ে আমি সমৰ্থন দিব লাগে। ধন্যবাদ। আমি অশেষ ধন্যবাদ জ্ঞাপন কৰি আপোনাকো ধন্যবাদ দি ধন্যবাদ। শ্ৰী দুৰ্গা দাস বড়ো। অধ্যক্ষ মহোদয়, গভৰ্ণৰ গোলাপ চান্দ কাটাৰিয়া ডাঙৰীয়াৰ মহামান্য গভৰ্ণৰৰ ভাষণৰ সমৰ্থনত মই মোৰ বক্তব্য আগবঢ়াব বিচাৰিছোঁ। যোৱাকালিৰ পৰা আজিলৈকে কেইবাগৰাকীও মাননীয় বিধায়কে চৰকাৰ আৰু প্ৰস্তাৱৰ সপক্ষে আৰু বিপক্ষে বক্তব্য ৰাখিছে আৰু প্ৰায়বিলাক বিষয় চুই গৈছে। কিন্তু তথাপি মই মাত্ৰ 3টা বিষয়ৰ ওপৰত মোৰ বক্তব্য ৰাখিব বিচাৰিছোঁ। প্ৰথম হৈছে এডুকেশ্যন। এডুকেশ্যন নিউ পলিচি 2020ৰ পিছত ৰাজ্য আৰু ৰাষ্ট্ৰত এই পলিচিৰ ওপৰত বিস্তৃতভাৱে প্ৰত্যেকটা ষ্টেক হোল্ডাৰে চেলেঞ্জৰ সন্মুখীন হৈছে। ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ, শিক্ষক, ছাত্ৰ ছাত্ৰী, গাৰ্জেন প্ৰত্যেকৰে নিজা নিজা চেলেঞ্জ আছে। মই ৰাজ্য চৰকাৰে নিউ এডুকেশ্যন পলিচিৰ অধীনত আজিৰ চৰকাৰখনে কি কি চেলেঞ্জৰ সন্মুখীন হৈছে আৰু হ'ব লাগিব তাৰে দুটামান উদাহৰণ দিব বিচাৰিছোঁ। যে নিউ এডুকেশ্যন পলিচিৰ পিছত বাইভাৰ্কেশ্যনে হওক, এমালগেমেশ্যনে হওক, নতুনকৈ 11-12 হাইস্কুলৰ লগত হাই ছেকেণ্ডেৰী কৰি দিয়াই হওক, কলেজৰ পৰা লৈ অহাই হওক, তেওঁলোকে ইনফ্ৰাষ্ট্ৰাকচাৰ, নতুন শিক্ষক, নতুন সকলো দিশত ৰাজ্য চৰকাৰে এটা চেলেঞ্জ গ্ৰহণ কৰিছে। আৰু এটকা দুটকা নহয়, হাজাৰ হাজাৰ কোটি টকাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ তৈয়াৰ কৰিবৰ কাৰণে এই এডুকেশ্যন ডিপাৰ্টমেণ্টত ৰাজ্য চৰকাৰে এটা চেলেঞ্জ গ্ৰহণ কৰিছে। এই চেলেঞ্জ সহজ চেলেঞ্জ নহয়। আৰু মই ভাবোঁ আজি ৰাজ্য চৰকাৰে যিবিলাক নতুনকৈ হাই ছেকেণ্ডেৰী, নতুনকৈ তেওঁলোকে কলেজ আদি নিৰ্মাণ কৰিছে, সেইবিলাকত যিটো ধন খৰচ হয়, আজি কিছুদিন আগত 10খন কলেজ 33 কোটি টকাকৈ নতুন কলেজ বনাব। আপোনালোকে ভাবি চাওক, 10খন কলেজ বনাবলৈ যাওঁতে 300 কোটিতকৈও অধিক টকাৰ প্ৰয়োজন হয়। এইবিলাক ৰাজ্য চৰকাৰৰ কাৰণে এটা চেলেঞ্জ তেওঁলোকে গ্ৰহণ কৰিছে। মই এগৰাকী বিধায়ক হিচাপে 40 বছৰ আগতে মই বিধায়ক আছিলোঁ আৰু আজি এক আমূল পৰিৱৰ্তন চৰকাৰবিলাকে কৰিবলৈ চেষ্টা কৰিছে এই এডুকেশ্যন বিভাগত। মই গোটেই বিভাগ সামৰিব খোজা নাই। আৰু আজি মই কিছু বিদ্যালয়, বিশেষকৈ মোৰ নিজৰ সমষ্টিটো মই দেখিছোঁ, এই বন্ধ হৈ যোৱাৰ ফলত সেই বন্ধ হোৱা বিদ্যালয়সমূহ কেনেকুৱাকৈ ব্যৱহাৰ কৰিব পাৰি সেই কথা ৰাজ্য চৰকাৰে চিন্তা কৰিছে। নাম্বাৰ 1, যিবিলাক ITI ব্লক ৱাছ বনাব খুজিছে, এই ভেকেট হৈ থকা বিদ্যালয়সমূহক তেওঁলোকে তাত ITI কৰিব খুজিছে। যদি তাত ইনষ্ট্ৰাক্টৰসকলক নিযুক্তি দিয়ে, অনতি পলমে তাত ITI বিলাক ষ্টাৰ্ট হ'ব পাৰে। এই এডুকেশ্যন বিভাগৰ এনেকুৱা ধৰণৰ সিদ্ধান্তবিলাকে
বুনিয়াদী শিক্ষা ব্যৱস্থাত এক আমূল পৰিৱৰ্তন আনিব বুলি মই ভাবোঁ। অকল সেয়াই নহয়, আপোনালোকে জানে বাছি বাছি এই এডুকেশ্যন ডিপাৰ্টমেণ্টে কোনটো জনগোষ্ঠী কোন কোন গোষ্ঠীসমূহ শিক্ষাত এতিয়াও পিছ পৰি আছে আইডেণ্টিফাই কৰিছে। এই আইডেণ্টিফাই কৰাবিলাকৰ ভিতৰত হৈছে দুটা বৃহৎ জনগোষ্ঠী, সেইটো হৈছে ধৰ্মীয় সংখ্যালঘুসকল আৰু চাহ বাগিচাৰ পিছপৰা সেই লোকসকলৰ কাৰণে স্কুল নিৰ্মাণ, কলেজ নিৰ্মাণ, সেই অঞ্চলসমূহত ৰাস্তা ঘাট ইত্যাদি উন্নয়নৰ কথা যি চিন্তা কৰিছে, আইডেণ্টিফাই কৰি লৈছে তেওঁলোকৰ ডেভেলপমেণ্টৰ কাৰণে চিন্তা কৰাটো আইডেণ্টিফাই কৰি লৈ মই নিশ্চয় বৰ্তমান চৰকাৰে এটা ডাঙৰ চেলেঞ্জ তেওঁলোকে গ্ৰহণ কৰিছে। ইয়াৰ লগতে মই ভাবোঁ তেওঁলোকে অকল চেলেঞ্জটো লৈ 119খন বিদ্যালয় বনাবলৈ চেষ্টা কৰিছিল। তাৰ ভিতৰত তেওঁলোকে ইতিমধ্যে 97খন বিদ্যালয় তেওঁলোকে পূৰ্ণাংগ কৰি তুলি তাত তেওঁলোকে এফিলিয়েশ্যনৰ কাৰণেও বা প্ৰভিন্সিয়েলাইজেশ্যনৰ কাৰণেও প্ৰস্তুতি চলোৱা আমি জানিব পাৰিছোঁ। ইয়াৰ পিছতেই মই দ্বিতীয় বিষয়টো ক'ব বিচাৰিছোঁ, সেইটো হৈছে হোম ডিপাৰ্টমেণ্ট। মই নিজেও যিহেতু কিছুদিন হোম ডিপাৰ্টমেণ্ট চাইছিলোঁ, আজিৰ কিছুদিন আগৰ হোম ডিপাৰ্টমেণ্ট আৰু আজিৰ হোম ডিপাৰ্টমেণ্টৰ চেলেঞ্জ স্বৰ্গমত্ত পাৰ্থক্য হৈছে। ক্ৰিমিনেলসকলৰ ষ্টাইল, ক্ৰাইম কৰাৰ ষ্টাইল, আধুনিক পদ্ধতিৰে যে ক্ৰাইম কৰাৰ ষ্টাইল আজি ক্ৰিমিনেলসকলে শিকিছে, তাৰ বিৰুদ্ধে নিজৰ বিভাগটো হোম ডিপাৰ্টমেণ্টটো তৈয়াৰ কৰি তোলাটো অতি কষ্টসাধ্য। কিন্তু যোৱা কেইটা বছৰৰ ভিতৰতে বৰ্তমান চৰকাৰখনৰ মই দেখিবলৈ পাইছোঁ ক্ৰিমিনেলসকলক, ক্ৰাইম কৰাসকলক কেনেকুৱাকৈ বশ কৰিব লাগে তেওঁলোকে কিন্তু এটা এটাকৈ ব্যৱস্থা গ্ৰহণ কৰিছে। নাম্বাৰ 1, পুলিচ বিভাগত পুলিচৰ সংখ্যা কম আছিল, বেটেলিয়নৰ সংখ্যা কম আছিল, বৃদ্ধি কৰিবলৈ প্ৰচেষ্টা চলোৱা দেখা গৈছে। অকল পুলিচ বৃদ্ধি কৰিলেই নহ'ব, আৰ্মছ এমুনেশ্যন, আধুনিক আৰ্মছ এমুনেশ্যন দিবলৈ এই চৰকাৰখনে চেষ্টা কৰিছে। অত্যাধুনিক পদ্ধতিৰে যিসকলে ক্ৰাইম কৰিব বিচাৰিছে, আজি আমাৰ কিছুদিন আগত আমাৰ মাননীয় স্পীকাৰ মহোদয়ৰ লগত আমি এটা প্ৰতিনিধি দল ছিকিমলৈ গৈছিলোঁ। ছিকিমলৈ যাওঁতে তাত 3টা ছাবজেক্টৰ এটা ছাবজেক্ট আছিল ড্ৰাগছ মুক্ত কেনেকৈ দেশ কৰিব পাৰি তাৰ ওপৰত। আজি এক্সাম্পল দিবলৈ মই অপৰচুনিটিটো লৈছোঁ তাত, যে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ড্ৰাগছৰ ওপৰত যোৱা কেইটা মাহত যি সিদ্ধান্ত লৈছে, সেই সিদ্ধান্তটো ভাৰতবৰ্ষৰ স্পীকাৰসকলৰ সন্মুখত মই সগৌৰৱে কৈছোঁ যে কিমান অপৰাধী ইয়াত ধৰা পৰিছে। আজি ক্ৰিমিনেল লাহে লাহে ড্ৰাগছৰ ব্যৱসায় কৰা মানুহ বা খোৱা মানুহ বা যিবিলাকে বিক্ৰী কৰা মানুহ, খুচুৰা বিক্ৰী কৰা মানুহ, তেওঁলোকক কেনেকৈ কৰায়ত্ব কৰিছে। আৰু কৰায়ত্ব কৰিবলৈ যাওঁতে ঘটনা আৰু দুৰ্ঘটনা ঘটিছে, আৰু ঘটিবই, কাম কৰিলে ঘটনা আৰু দুৰ্ঘটনা ঘটিবই। আপোনালোকে বহুতে হয়তো আক্ৰমণ প্ৰতি আক্ৰমণ কৰিব পাৰিব, আপোনালোকে এনকাউণ্টাৰ হৈছে, কিবা হৈছে। আজি যদি এটা শক্তিশালী পদক্ষেপ গ্ৰহণ নকৰে, আজিৰ যি ক্ৰাইম কৰা ষ্টাইল সেই আপোনালোকে কেতিয়াও প্ৰতিৰোধ কৰিব নোৱাৰে। আপোনালোকে কল্পনা কৰিব পাৰেনে যে টায়াৰৰ ভিতৰত ড্ৰাগছ লৈ আহে, ক'ৰবাত তেওঁলোকে ড্ৰাইভাৰৰ চেম্বাৰত তেওঁলোকে ড্ৰাগছ পেকেট কৰি লৈ আহে। এই নতুন নতুন পদ্ধতিত তেওঁলোকে চেষ্টা কৰিছে। ইনফৰমেশ্যনৰ ভিত্তিত হোম ডিপাৰ্টমেণ্টে সেইবিলাক নাইকিয়া কৰিবলৈ চেষ্টা কৰিছে। অকল সেয়াই নহয়, আজি হোম ডিপাৰ্টমেণ্টৰ ভিতৰত আমি লক্ষ্য কৰিছোঁ ইমান আওপুৰণি থানাবিলাকৰে সৈতে থানা চলাই আছিলে, ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰবিলাকৰ মানে যিবিলাক অফিচ আছিল, SP অফিচ, সেইবিলাকৰ অৱস্থা নাছিল। আজি প্ৰত্যেকখন থানাত মই জানো এই বছৰো 129খন থানা বিল্ডিঙৰে সৈতে আপগ্ৰেড কৰাৰ কাৰণে যি সিদ্ধান্ত গ্ৰহণ কৰিছে, সেই সিদ্ধান্তবিলাক পুলিচ ডিপাৰ্টমেণ্টক মানে ৰাইজৰ সকাহৰ কাৰণে কৰা নাই জানো। আগতে এটা বিল্ডিঙৰ ভিতৰত সকলোবিলাক আজি কাম কৰিব পাৰিছে। ইতিমধ্যে মই কিমান থানা কৰিছে মই নাজানো, কিন্তু 129খন থানা কৰাৰ পিছত আৰু খুব বেছি থানা হয়তো নাথাকিব। আধুনিক পদ্ধতিৰে ক্ৰাইমৰ এগেইনষ্টে ফাইট কৰাৰ কাৰণে পুলিচে এটা পৰিৱেশ পাব। তাৰ ভিতৰতো এতিয়াও এনেকুৱা হয়তো থানা আছে, আজি আমি ফটোত দেখিবলৈ পাওঁ, যিবিলাক বানপানীৰ সময়ত পুলিচে তাত থাকিব নোৱাৰে, সেইবিলাকো
তেওঁলোকে দৃষ্টিগোচৰ দি বৰ্তমান যিখিনি থানা উন্নত কৰিছে সেইবিলাক ইনক্লুড কৰিলে মই ভাবো আমি চ্যালেঞ্জ নিশ্চয় গ্ৰহণ কৰিব পাৰো হোম ডিপাৰ্টমেণ্টৰ। মই লাষ্টত আপোনাক এটা বিষয়ত ক'ব বিচাৰিছো যে আমি ডেভেলপমেণ্টৰ কাম কৰিবলৈ যাওঁতে আমি দেখিছো, মই দৰং জিলাৰ যেহেতু মোৰ 50% দৰং জিলাৰ ভিতৰত মোৰ সমষ্টি পৰে। আজি কিছুদিন আগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই স্কিল ইউনিভাৰ্চিটি এখন তাত আধাৰিলে স্থাপন কৰি আহিছে। মোক যদি আজি কোনোবাই কয় যে আপোনাক কি কি লাগিব, মোক যদি আজি সোধে, প্ৰথম মই কম যে মোৰ সমষ্টিত এখন স্কিল ইউনিভাৰ্চিটি নহয়, স্কিল কলেজ লাগে বা স্কিল বিদ্যালয় লাগে মই দাবী কৰিম প্ৰথম। আজিৰ আধুনিক দিনত যদি সাধাৰণ শিক্ষা ব্যৱস্থাৰ MA, MSc, MCom, BA, BSc, BCom মই হৈ থাকো, মোৰ ডিগ্ৰীটো থাকিব, কিন্তু মোৰ কৰ্ম বিমুখ হৈ এগৰাকী শিক্ষিত নিবনুৱা হৈ থাকিব লাগিব। এই সময়ত ভাৰতবৰ্ষৰ তৃতীয়খন স্কিল ইউনিভাৰ্চিটি দৰং জিলাত হৈছে। মই ভাবো ৰাজ্য চৰকাৰে যিটো সিদ্ধান্ত লৈছে কাৰ্যকৰী খুব ক্ষীপ্ৰতাৰে কৰিব লাগে। সেই স্কিল ইউনিভাৰ্চিটিখন মই ভাবো তাত স্কিল যিসকল ওলাই আহিব, বছৰত 10,000 ল'ৰা ছোৱালীক টাৰ্গেট কৰিছে শিক্ষিত কৰিবৰ কাৰণে, তেওঁলোকক স্কিল হৈ ওলাই অহাৰ পিছত অসম চৰকাৰ বা কেন্দ্ৰীয় চৰকাৰৰ যিবিলাক চাকৰি ওলাব তেওঁলোকে প্ৰথম প্ৰায়ৰিটিটো পাব লাগেই মই বিচাৰো। তাৰ লগতে তেওঁলোকে নিজকে সংস্থাপিত কৰিবৰ কাৰণে চৰকাৰে তেওঁলোকক এসময়ত বেকট কৰিব লাগিব। এই ধৰণৰে যদি আমি আগুৱাই লৈ যাব পাৰো, নিশ্চয় মই ভাবো মই গভৰ্ণৰৰ স্পীচক সমৰ্থন কৰাৰ যোগেদি মাত্ৰ 3টা বিষয়ত মই বক্তব্য আগবঢ়ালো। স্পিকাৰ মহোদয়, আজি আমাৰ বিৰোধী পক্ষৰ মাননীয় সদস্যসকলে কিছু গ্ৰহণযোগ্য প্ৰস্তাৱ আগবঢ়াইছে। কনষ্ট্ৰাকটিভ এখন চৰকাৰ হিচাপে গ্ৰহণযোগ্য সেই প্ৰস্তাৱসমূহ তেওঁলোকে বিবেচনা কৰাটো মই নিতান্তই বিচাৰো। তেতিয়া এটা সমিল মিলেৰে ৰাজ্যখন ডেভেলপমেণ্ট কৰিব পৰা যাব। মই এই প্ৰস্তাৱৰ সপক্ষত থাকি আমাৰ গভৰ্ণৰৰ বক্তব্যৰ সপক্ষত থাকি বক্তব্য সামৰণি মাৰিছো। ধন্যবাদ। শ্ৰী কৌশিক ৰয়। মাননীয় অধ্যক্ষ মহাশয়, 2023-24 বিত্তীয় বর্ষের বাজেট অধিবেশনের প্রারম্ভিক দিনে আসামের মাননীয় রাজ্যপাল মহাশয়ের যে বক্তব্য বিধানসভাতে পেশ করেছেন সেই বক্তব্যকে আমি ধন্যবাদ জানাচ্ছি এবং সমর্থন জানাচ্ছি। এখানে গত দুদিন থেকে বিরোধী সদস্যদের যে বক্তব্য সেই বক্তব্যগুলো আমরা শুনেছি এবং আমরা লক্ষ্য করেছি যে বিগত 2 বছরে এই সরকার আসামের উন্নয়নের জন্য যে স্বপ্ন দেখিয়েছিল সেইভাবে কোনো কাজ হয়নি। আমি 2-4টি কথা এখানে আমি বলতে চাই যে গত 30 নভেম্বর আসামের মুখ্যমন্ত্রী, আসামের সর্বকালের সর্বশ্রেষ্ঠ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বে প্রথম ক্যাবিনেট বৈঠক বরাক উপত্যকা শিলচরে হয়েছে। আর অত্যন্ত পরিতাপের বিষয় যে যখন বরাকের উন্নয়নের জন্য বরাকের শিলচরে ক্যাবিনেট বৈঠক চলছিল তখন বিরোধীরা এর বিরোধিতা করে শিলচরে, করিমগঞ্জ এবং হাইলাকান্দিতে 3 জেলাতে অনশন কার্যসূচি পালন করছিল এবং এটার বিরোধিতা করছিল। এবং আমি মনে করি এটা সরকারের পদক্ষেপকে কিভাবে বাধা দেওয়া যায় সে একটা প্রচেষ্টা বিরোধী দলের তরফ থেকে ছিল। এবং এর আগেও আমরা দেখেছি যখন 27 ফেব্রুয়ারি 2004 সালে তৎকালীন প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীজি নেতৃত্বে যখন সরকার ছিল এবং যখন শিলচর সৌরাষ্ট্র মহাসড়কেরও শিলান্যাস শিলচরে চলছিল তখনও বিশেষ এই রাজনৈতিক দলের সেই সময় যারা সাংসদ ছিলেন, সেই সময় যারা বিধায়ক ছিলেন, আসামের মন্ত্রীরা ছিলেন, তারা সবাই সেটা মহাসড়ক নয় মহাধাপ্পা বলে সেটাকে বিরোধিতা করেছিলেন এবং এরকম কটূক্তি করেছিলেন। এবং আজকের দিনে আমরা দেখি যে সেই মহাসড়ক আজকে স্বপ্নের মহাসড়ক যেটা বাজপেয়ীজির, সেই মহাসড়কের কাজ দ্রুতগতিতে এগিয়ে চলছে। আমরা লক্ষ্য করেছি যে শিলচরে যে ক্যাবিনেট বৈঠক হয়েছিল 29 নভেম্বর, এই ক্যাবিনেট বৈঠকে বরাক উপত্যকার জন্য প্রায় 2000 কোটি টাকার বিভিন্ন প্রকল্পের ঘোষণা হয়েছিল। এবং আজকের দিনে আমরা বলতে পারি যে 2011 সালের নির্বাচনে কংগ্রেসের যে নির্বাচনে প্রতিশ্রুতি ছিল
যে বরাক উপত্যকায় সিট জিতলে আমরা 1000 কোটি টাকা দেব, সেটা যেভাবে বরাক উপত্যকার মানুষ লক্ষ্য করেছিলেন যেটা একটা মিথ্যা প্রমাণিত হয়েছিল। কিন্তু আমাদের সরকার মাননীয় মুখ্যমন্ত্রীর নেতৃত্বে যে প্রকল্প প্রায় 2000 কোটি টাকার প্রকল্প ঘোষণার পরে সেগুলি বাস্তবায়নের দিকে গত 3 মাসের মধ্যে সেটা বাস্তবায়নের দিকে সেইগুলি এগিয়ে চলেছে। আমরা লক্ষ্য করেছি যে শিলচরে গুরুচরণ কলেজ আছে, যে কলেজ প্রায় 85 বছর আগে প্রতিষ্ঠিত হয়েছিল 1937 সনে। সেই গুরুচরণ কলেজকে স্টেট ইউনিভার্সিটির মর্যাদা দিয়ে সেটাকে স্টেট ইউনিভার্সিটি করার সরকার সিদ্ধান্ত নিয়েছে। বরাক উপত্যকায় ফ্লাইওভার, রাস্তাঘাট, নদী, বাঁধ সংস্কার, আমাদের স্কুল কলেজ প্রত্যেকটা বিষয়ে এই সরকার পদক্ষেপ নিয়েছিল। আজকে বিরোধীরা বলছেন যে উন্নয়ন কোথায়। আমরা বলতে চাই যে 2016 সালে সরকার আসার আগে শিলচর থেকে করিমগঞ্জ যেতে যেখানে প্রায় 4 ঘন্টা লাগতো, আজকে শিলচর থেকে করিমগঞ্জে আমরা 1 ঘন্টার ভিতরে সেখানে পৌঁছতে পারি। যেখানে গুয়াহাটি থেকে শিলচর পৌঁছতে প্রায় 16 থেকে 17 ঘন্টা লাগতো, গত পরশুদিন আমি সেই রাস্তায় শিলচর থেকে গুয়াহাটিতে এসেছি, 7 ঘন্টা এসে আমরা এখানে পৌঁছেছি। এটা উন্নয়ন, এটা আজকের দিনে আমরা বলতে পারি উন্নয়নের দিকে কাজ চলছে। চা বাগানের বিষয়ে অনেক বলা হয়েছে, যে চা বাগানের শ্রমিকদের বিষয়ে বলা হয়েছে। আমি বরাক উপত্যকার চা শ্রমিকদের মজুরির কথা এখানে তুলে ধরতে চাই। আমাদের সরকার 2016 সালে সরকার আসার আগ পর্যন্ত চা বাগানে বরাক উপত্যকার শ্রমিকদের মজুরি ছিল 115 টাকা। আমাদের সরকার আসার পর 2016 সাল থেকে 2021 সালের মধ্যে সেটাকে বৃদ্ধি করা হয়েছিল 30 টাকা করে 145 টাকা। মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মুখ্যমন্ত্রী হওয়ার পর 38 টাকা এবং পরবর্তীতে আরো 37 টাকা বৃদ্ধি করা হয়েছে। এবং আমরা বলতে পারি যে 2016 সালে যে 115 টাকা মজুরি ছিল তাকে প্রায় 100% বৃদ্ধি করে 210 টাকা আজকে বরাক উপত্যকার চা শ্রমিকরা মজুরি পাচ্ছেন। এটা ভারতীয় জনতা পার্টি সরকারের সময় সম্ভব হয়েছে। আমরা দেখছি যে বিভিন্ন জায়গাতে মডেল স্কুল, চা বাগান এলাকার জন্য মডেল স্কুল। আমরা লক্ষ্য করেছি যে প্রায় 870টি চা বাগানে মডেল আঙ্গনবাড়ি সেন্টার তৈরি করার পরিকল্পনা নিয়েছে। এবং এবার আমরা পেয়েছি যে জগন্নাথ কমিউনিটি হল এবং স্কিল সেন্টার নামে আজকে আমরা পেয়েছি। আমরা লক্ষ্য করেছি যে বিভিন্ন সময় সর্বশিক্ষা মিশন আসার আগে স্কুলের অবস্থা কি ছিল, আর আজকের দিনে আমরা আবার লক্ষ্য করেছি যে বিভিন্ন জায়গাতে যে মডেল আঙ্গনবাড়ি সেন্টার তৈরি করা হয়েছে, যেভাবে 25 লক্ষ টাকা দিয়ে মডেল আঙ্গনবাড়ি সেন্টার তৈরি হয়েছে, আজকের দিনে আমরা বলতে পারি গ্রামে সবচেয়ে সুন্দর, সবচেয়ে উন্নয়ন যদি কোনো সরকারি ভবন আছে, সেই সরকারি ভবনটি আজকে মডেল আঙ্গনবাড়ি কেন্দ্র আছে। আমি আমার বিধানসভা কেন্দ্র লক্ষ্মীপুরে দুটি কথা বলে আমার বক্তব্য শেষ করব। যে প্রায় 75 বছরে যে লক্ষ্মীপুরে যে উন্নয়ন হয়নি, মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার নেতৃত্বে বিগত 2.5 বছরে আমরা সেটা করতে পেরেছি। 30 বছর 35 বছর পুরানা সাব ডিভিশনের অফিস আমরা করতে পারিনি। আজকে মাননীয় মুখ্যমন্ত্রী মহাশয় নতুন কলেজ সেখানে দিয়েছেন, ল কলেজের কাজ চলছে, 100 বেডের হসপিটাল দেওয়া হয়েছে, সেখানে স্টেডিয়াম দেওয়া হয়েছে, স্কুল আমরা পেয়েছি, মডেল স্কুল পেয়েছি, বিভিন্ন উন্নয়নের কাজ বিগত সরকারের সময় হয়েছে। আমি মাননীয় মুখ্যমন্ত্রী 2.5 বছরে যেভাবে উনি উন্নয়ন কাজ করছেন, আমি সরকারকে আমি অভিনন্দন ধন্যবাদ জানাই এবং রাজ্যপাল মহাশয়ের বক্তব্যকে আমি পূর্ণ সমর্থন জানিয়ে আমার বক্তব্য শেষ করছি। ভারত মাতা কি জয়। ধন্যবাদ। মাননীয় অধ্যক্ষ মহোদয়, সম্মানীয় সদস্য শ্ৰী ৰূপ শৰ্মাই অনা ধন্যবাদ সূচক প্ৰস্তাৱটোৰ বিৰোধিতা কৰি মোক 2 এষাৰ ক'বলৈ দিয়া সুযোগৰ বাবে আপোনাক মই ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ। 5 মিনিট আপোনাৰ টাইমটো। অধ্যক্ষ মহোদয়, যোৱা 10 মাৰ্চৰ দিনা মহামান্য ৰাজ্যপাল ডাঙৰীক দিয়া ভাষণত অসমৰ জ্বলন্ত সমস্যাসমূহ উল্লেখ কৰা হোৱা নাই। আমাৰ এগ্ৰিকালচাৰ মিনিষ্টাৰ ডাঙৰীয়া আছে, মই যোৱাবাৰ তেখেতক কৈছিলোঁ যে 2040 টকা কুইণ্টলত কৃষকৰ পৰা ধান ক্ৰয় কৰিছে। মই কৈছোঁ যে এটা নিৰ্দিষ্ট ব্ৰেণ্ডৰ ধান ক্ৰয় কৰা হৈছে, ৰঞ্জিত, বাইচমুঠি, সেইটো অন্যান্য যিবিলাক আমাৰ থলুৱা ধান সেইবিলাক ক্ৰয় কৰা নাই, সেইটো মই আপত্তি কৰিছোঁ। দ্বিতীয়তে, মাননীয় ৰাজ্যপাল মহোদয়ে 16 নম্বৰ দফাত যিটো কথা কৈছিলে যে বন্ধ ধৰ্ণা সংস্কৃতি এতিয়া অতীত হৈ পৰিছে, মই মাননীয় অধ্যক্ষ মহোদয়ৰ যোগেদি ক'বলৈ বিচাৰিছোঁ যে আপুনি ইয়াৰ পৰা অলপ দূৰত চচলত গ'লে ডেইলি গম পাব আপোনাক যে কিমান মানুহে
যোৱাকালিও আমি গৈছোঁ যে প্ৰাঞ্জল মৰাৰ কথাটো আমাৰ ৰকিবুল হুছেইন ডাঙৰীয়াই কৈ গৈছে। আনকি দিব্যাংগসকলক শংকৰ নেত্ৰালয়ৰ সন্মুখৰ পৰা আনি টৰ্চাৰ কৰি পুলিচে তেওঁলোকক তাত আবদ্ধ কৰি ৰাখিছে, যোৱাকালিৰ কথা। আৰু এইটো ডেইলি আজিও হৈ আছে, গতিকে সেইটো মই অপ'জ কৰিছোঁ। তাৰ উপৰিও মাননীয় ৰাজ্যপাল মহোদয়ে যে শান্তি আৰু নিৰাপত্তাৰ ক্ষেত্ৰত যিটো কথা কৈছে যে মোৰ চৰকাৰে সকলোৰে বাবে শান্তি আৰু নিৰাপত্তাৰ প্ৰয়োজনীয়তাৰ প্ৰতি সচেতন, আৰু 49ত কৈছে যে অপৰাধ নিয়ন্ত্ৰণ, উগ্ৰপন্থীৰ মোকাবিলা, জীৱন আৰু সম্পত্তিৰ সুৰক্ষা নিশ্চিতকৰণ, এই ক্ষেত্ৰত তেওঁলোকে সফল বুলি কৈছে। যোৱাকালি এছেম্বলি শেষ হোৱাৰ পিছত যেতিয়া নিশা মই আছাম ট্ৰিবিউনখন পঢ়িলোঁ, তাতে লেটাৰ্ছ টু দ্য এডিটৰত এগৰাকী ছোৱালী হ'ব চাগে, গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা লিখিছে, জিজ্ঞাশ্ৰী শৰ্মা। তাত লিখিছে যে তেওঁলোকে ৰাতিপুৱা মৰ্ণিং ৱাক কৰিব যেতিয়া যায় আৰু ইভিনিং ৱাক কৰিব যায়, সোণৰ চেইন কাঢ়ি নিয়ে, বেগ কাঢ়ি নিয়ে, মোবাইল স্নেচ কৰি নিয়ে। এই ক্ষেত্ৰত যিটো কথা আমাৰ ৰাজ্যপাল মহোদয়ে ইয়াত কৈছে, সেইত মই সহমত দিব নোৱাৰিলোঁ। তাৰোপৰি এটা বৰ জ্বলন্ত সমস্যা, মানে অলপ আগতে আমাৰ যোগেন মোহন ডাঙৰীয়া আছিল, আমাৰ অশোক সিংহাল ডাঙৰীয়া থাকিলে মই ভাল পালোহেঁতেন, যে ইয়াতে যে 18 নম্বৰ দফাত যিটো কথা লিখিলে যে মিছন বসুন্ধৰা 10 আৰু 20 যোগেদি যে ইয়াৰ লক্ষ্য হ'ল যে চৰকাৰী খাছ আৰু চিলিং উদ্বৃত্ত ভূমিৰ বন্দোবস্তি, দখলকাৰী ৰায়তসকলৰ মালিকীস্বত্ব প্ৰদান ইত্যাদি। মই এটা কথা ক'বলৈ বিচাৰিছোঁ, আপোনালোকে জানে যে আমাৰ চৰকাৰী যিখিনি ভূমিপত্তন বা চৰকাৰী মাটিৰ ক্ষেত্ৰত 1886ৰ যে আছাম লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন যিখন আছে সেইখন মতে চলে। আৰু আমাৰ অগপ চৰকাৰৰ দিনত আমাৰ পাটৰি দা আছে, আমাৰ পৰিভজোগা ডাঙৰীয়া আছে, যে এখন লেণ্ড পলিচি কৰিছিলে 1989ৰ, সেইমতে আমি কিছু পত্তন আমিও দিছিলোঁ। আৰু পৰৱৰ্তী সময়ত যোৱা চৰকাৰৰ দিনত 2019 চন আৰু এখন এমেণ্ডমেণ্টো কৰিছে 2022 চনত, সেইমতে চলি আছে। মই কথাটো কৈছোঁ যে যিহেতু ইয়াত পত্তনৰ কথা কৈছে, আমি যধে মধে এভিকশ্যন কিয় কৰি আছোঁ? আমাৰ অলপতে আপোনাৰ খুব বাৰ্ণিং সমস্যা এটা যে আমাৰ যিটো চচলত এভিকশ্যন হ'ল, এই ক্ষেত্ৰত মই ক'বলৈ বিচাৰিছোঁ, আমাৰ সিংহাল ডাঙৰীয়াই যিখিনি কথা ক'লে যে ইয়াতে কৈছিলে যে 179 বিঘা ভূমি আমি বেদখল মুক্তি কৰিম, আৰু ইয়াত কেইটামান দিছে, কিন্তু আমি তাত মই নিজে গৈ চাই আহিছোঁ, তাতে কেইটামান অনুষ্ঠান সেইবিলাকৰ নামটো নাহিলে। কোনবিলাক নাহিলে? যে ICM, এই ইউনিট অফ আৰু 1 মিনিট আপোনাৰ আয়কৰ আৱাজ, থাউৰা ভৱন আছে, তাতে এইবিলাক আছে। তাৰপিছত আৰু এটা আছে পূৰ্বাচল গৃহ নিৰ্মাণ উন্নয়ন সমিতি, তাত অৰিজিন পাত্তাদাৰ মাননীয় অধ্যক্ষ মহোদয়, মই নিজে এই বিভাগত কাম কৰিছিলোঁ, সেই অঞ্চলটোত দুটা দাগ আছিলে, এটা আছিলে 602 নম্বৰ দাগ আৰু এটা 192 নম্বৰ চৰকাৰী দাগ, আৰু এটা সময়ত বহুত মানুহে বেদখল কৰিছে। এতিয়া কথাটো হ'ল ইতিমধ্যে যিবিলাক মানুহে গৃহ নিৰ্মাণ কৰিছে চৰকাৰী প্ৰপাৰ্টিও আছে, আজি কৈছে যে জিঞ্জাল ভিতৰত অধিগ্ৰহণ কৰিব বুলি কৈছে। অধ্যক্ষ মহোদয়, মই এটা কথালৈ ক'বলৈ বিচাৰিছোঁ, আপুনি চাওক, যেতিয়া আমি এটা মাটি পট্টন দিম গভৰ্ণমেণ্টক, সেই পট্টাত প্ৰিমিয়াম দিয়ে, তাৰমানে মাটিটো মালিকীস্বত্ব পালে। এতিয়া যদি আমি একুয়াৰ কৰিব লগা হয়, তেতিয়া তেওঁলোকক আমি যিমান প্ৰেজেণ্ট ভেলু হয় তাৰ 5 গুণ দিব লাগিব, আৰু লগতে তাৰ মূল্যবিলাক দিব লাগিব। সেই পইচা কাৰ পৰা যাব? আমাৰ পৰা যাব। গতিকে এটা চৰকাৰে স্থিৰ সিদ্ধান্ত কৰক যে 600 নম্বৰ দাগ আৰু 192 পুৰণা এই দাগখিনি এটা ছাৰ্ভে কৰিব লাগে, কৰি তাত কোন কোন মানুহ আছে, কোন কোন আছে, এইখিনি বিচাৰ কৰি যদি এভেকশ্যন নকৰিলেও হয়, আৰু যিখিনি মানুহ এভেক্টেড হৈছে তেওঁলোকক যদি পুনৰ সংস্থাপন দিব পৰা যায়, এই সমস্যাটো সমাধান হ'ব। গতিকে মই সেইকাৰণে এটা কথা ক'বলৈ বিচাৰিছোঁ যে আমাৰ ৰাজ্যপাল মহোদয়ৰ যি ভাষণ আছে, সেই ভাষণৰ যিটো 18 নম্বৰ দফাৰ শেষত এটা লাইন লিখিব লাগে যে উচ্ছেদিত ভূমিহীন পৰিয়ালক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগে। অকল তাতেই বুলি কোৱা নাই, গোটেই অসমতেই মই কৈছোঁ, আমি এইখন আইন অনুসৰি ALR 1886 মতে আমি কাম কৰোঁ, ভূমি আইন মতে আমি কাম কৰোঁ। যিবিলাক মানুহ, এইখনটো আমাৰ ৱেলফেয়াৰ ষ্টেট হয়, যে আমি মানুহক আমি ৰাস্তাত অনাই বনাই থাকিব নোৱাৰোঁ। এটা বাচ্চাৰ কথা আপুনি খুব টিভিত দেখাই আছিলে সিদিনা,
খুব বেয়া লাগিছে দেখি পেলাই গতিকে আমাৰ যিহেতু আমাৰে সন্তান আমাৰে মানুহ আমি তেওঁলোকক আমি মানৱতাৰ দিশেৰে চোৱাটো উচিত হ'ব আৰু এই ক্ষেত্ৰত মই এটা আহ্বান জনাইছোঁ যে চৰকাৰে এটা নিৰ্দিষ্ট পৰিকল্পনা কৰি যিবিলাক ভূমিহীন মানুহ আছে তেওঁলোকক ভূমিৰ পত্তনৰ ব্যৱস্থা দিয়ক আৰু মই অধ্যক্ষ মহোদয় আপুনি কৈছোঁ আজি গুৱাহাটীৰ কথা কৈছোঁ পাহাৰত মানুহ আছে আজি আমি যে এভেকশ্যন কৰিব চৰকাৰে যায় পাহাৰত এভেকশ্যন কৰাৰ কাৰণে শ কোটি টকা লাগিব এভেকশ্যন কৰিব নোৱাৰে যিমান খৰচ হয় এটা এভেকশ্যন আপুনি কৰাৰ লগে একদিনৰ আপুনি 50,000 টকা তেওঁলোককো পত্তনৰ ব্যৱস্থা কৰি পেলাই এটা এই সমস্যাটো সমাধান কৰিব লাগে ধন্যবাদ ধন্যবাদ অধ্যক্ষ মহোদয় মই প্ৰথমতেই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে মহাবীৰ লাচিত বৰফুকনক যি বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ ব্যৱস্থা কৰিলে তাৰ বাবে ধন্যবাদ জনাইছোঁ আজি কেৱল দিল্লীত লাচিত দিৱস পতাই নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত লাচিত বৰফুকনে স্থান পাইছে এই ক্ষেত্ৰত বিৰোধীসকলে সমালোচনা কৰাও দেখা যায় ধন্যবাদ দিয়াটো দূৰৰে কথা কিন্তু 70 বছৰ কাল অসমত বিভিন্ন চৰকাৰ হৈ গ'ল কিন্তু লাচিত বৰফুকনক বিশ্বৰ মাজত পৰিচিত কৰি দিয়াৰ ব্যৱস্থা কিন্তু কোনোৱে কৰা নাছিলে এই 70 বছৰে তেওঁলোকে বিচাৰিলে বহুত কৰিব পাৰিলেহেঁতেন কিন্তু সেয়া কেৱল কৰি দেখুৱালে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰ কাৰণে তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কেৱল সেয়াই নহয় আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনে অসমৰ কলা কৃষ্টি সংস্কৃতিক বিশ্ব দৰবাৰলৈ নিবলৈ ব্যৱস্থা কৰাত কোনো কৃপণালি কৰা নাই অহা 14 তাৰিখে আপোনালোকে সকলোৱে দেখিব যে বিহু গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডছত স্থান পাবলৈ সক্ষম হ'ব এই চৰকাৰখনে বাজেটৰ ধনৰ প্ৰতিটো টকাই সমাজৰ অতিকৈ পিছপৰাজনক স্পৰ্শ কৰাৰ কাৰণে নিশ্চিত কৰিছে আজি দুৰ্নীতিৰ ক্ষেত্ৰত যি সবল পদক্ষেপ লৈছে আপোনালোকে যদি মন কৰে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ কিমানজন ব্যক্তি দুৰ্নীতিৰ গোচৰত ইতিমধ্যে ব্যৱস্থা লোৱা হৈছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু দুৰ্নীতিৰ ক্ষেত্ৰত জিৰ' টলাৰেন্স পলিচি এই চৰকাৰখনে লৈছে আজি বেদখলৰ ক্ষেত্ৰত যি বেদখল উচ্ছেদ কৰা হৈছে আপোনালোকে বিৰোধীয়ে কৈছে আমিনুল দাই কালি কৈছে যে মানৱীয়তাৰ কথা তাৰমানে মুখেৰে কথা ক'ব পৰা ক্ষেত্ৰতে মানৱীয়তা থাকিব নেকি আজি লখিমপুৰৰ পাভ বনাঞ্চলত 42,000 বিঘা ফৰেষ্টৰ মাটি দখল কৰি তাত খেতি কৰিছিলে দখলদাৰীসকলে আৰু যেতিয়া তাত এভেকশ্যন খতম হ'ল 3 দিনৰ দিনা তাত 3টা গড় আহিলে আৰু মানুহক খুন্দিয়াইছে এতিয়া আজি সেই কি মুখেৰে মাতিব নোৱাৰা জীৱ জন্তুবিলাকৰ ক্ষেত্ৰত মানৱীয়তা আমাৰ নাথাকে নেকি আজি যদি সেই জীৱ জন্তুকেইটাই যদি মুখেৰে কথা ক'ব পাৰিলেহেঁতেন তেতিয়া হয়তো বিৰোধীৰ সেই মানৱীয়তাৰ উত্তৰ তেওঁলোকৰ মানৱীয়তা কেনেকৈ ভংগ কৰা হৈছিল সেই উত্তৰ নিশ্চয় দিলেহেঁতেন কাৰণ এই চৰকাৰখন কেৱল অকল মানুহৰ বাবেই নহয় জীৱ জন্তু প্ৰকৃতি সকলোৰে বাবে এক সংবিধানশীল চৰকাৰ যাৰ কাৰণে আজি এই জীৱ জন্তু বা আমাৰ প্ৰকৃতিক ভাৰসাম্য ৰাখিবৰ কাৰণে তেওঁলোকক যি আমি বেদখল কৰিছিলোঁ তেওঁলোকক আমি উচ্ছেদিত কৰিছিলোঁ আজিহে বেদখলকাৰীসকলক উচ্ছেদ কৰা হৈছে কিন্তু সেই জীৱ জন্তুবিলাকক আজিৰ পৰা 20 বছৰ আগত 30 বছৰ আগত বেদখল কৰা হৈছিল সেইটো কথা কিন্তু কোনোৱে নকয় তেওঁলোকে খালি মানৱীয়তাৰ কথা কয় আজি বাল্য বিবাহৰ ওপৰত এইখন চৰকাৰে ব্যৱস্থা লৈছে বাল্য বিবাহৰ ওপৰত যেতিয়া ব্যৱস্থা লোৱা হয় তেতিয়া কয় মানৱীয়তা ধ্বংস হৈছে পৰিয়াল ধ্বংস হ'ব আকৌ IMR ৰেট MMR ৰেট বাঢ়িলে ক'ব কি চৰকাৰখন বিফল হৈছে
আকৌ ইফালে ক'ব কি ঘৰুৱা হিংসা বাঢ়িছে। এতিয়া কওকচোন 14 বছৰত ছোৱালী এজনী বিয়া পাতি আনি 5টা 6টা সন্তান হোৱাৰ পিছত 26-27 বছৰ বয়সত সেই ছোৱালীজনীক মৰম কৰিব নে গিৰিয়েকে হিংসা কৰিব আপোনালোকে কওকচোন। গতিকে প্ৰত্যেকটো বিষয় ইটোৰ লগত সিটো জড়িত হৈ আছে। সেইকাৰণে মই বিৰোধীসকলক অনুৰোধ জনাইছো যে এই যে বাল্য বিবাহৰ ক্ষেত্ৰত আপোনালোকে যে শিক্ষা দীক্ষা এইবিলাক কথা টানি আনিছে তেনেকুৱা কোনো কথা নহয়। মই বহুত শিক্ষিত মানুহৰো আমাৰ তাত 6টা 7টা ল'ৰা ছোৱালী থাকে আজিৰ যুগতো দেখিছো। শিক্ষা হয়, শিক্ষা আমাক লাগিব। শিক্ষাৰ কাৰণে এইখন চৰকাৰে যথেষ্ট কৰিছে। জিলাই জিলাই মেডিকেল কলেজ কৰিছে, ইউনিভাৰ্চিটি কৰিছে, ইঞ্জিনিয়াৰিং কলেজ কৰিছে, চাহ বাগানত শ স্কুল বনাইছে, মডেল অংগনবাদী কেন্দ্ৰ বনাইছে। কিন্তু এই সামাজিক ব্যাধিবিলাকক বাল্যবিবাহৰ দৰে সামাজিক ব্যাধিবিলাকক যেতিয়া কঠোৰ হাতেৰে দমন কৰা হৈছে তাৰ ফলাফল স্বৰূপে আজি 2 মাহত অসমত এখনো বাল্য বিবাহ হোৱা নাই। আপোনালোকে মন কৰক। আৰু যেতিয়া এই আমাৰ এছাৰি আগত বিদ্যা বুলি যে কয় সেই কথাটো তাতে প্ৰতিপন্ন হৈছে। মই দীঘলীয়া নকৰো, পুনৰ মই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনক যি যুগান্তকাৰী পদক্ষেপ লৈছে তাৰ বাবে ধন্যবাদ জনাই মোৰ সমগ্ৰ বক্তব্য সামৰণি মাৰিলো। ধন্যবাদ। শ্ৰী আমিনুল ইছলাম জুনিয়ৰ। শ্ৰদ্ধাৰ অধ্যক্ষ মহোদয়, আজি গভৰ্ণৰ স্পীচৰ ওপৰত বা গভৰ্ণৰ স্পীচৰ যি প্ৰস্তাৱ এই প্ৰস্তাৱক বিৰুদ্ধে অলপ সময় পোৱাৰ কাৰণে প্ৰয়াস কৰিছোঁ। বেচিকেলি কথাটো হ'ল যে আমি দেখিছোঁ যে অসমত যিবিলাক বস্তু হাইলাইট কৰা হৈছে, আমাৰ এই বক্তব্যত যিখিনি বস্তু হাইলাইট কৰা হৈছে ইয়াত কেইবাটাও বিষয় অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় যিবিলাক চৰকাৰে ইয়াত আলোচনাত আনিছে। সেই আলোচনাবিলাকৰ ভিতৰত আমি দেখিছোঁ যে বাল্য বিবাহ অত্যন্ত এটা চেঞ্চিটিভ ইস্যু। চেঞ্চিটিভ ইস্যুৰ ওপৰত গোটেই মানুহ আমি দেখিছোঁ যে প্ৰায় 3483জন মানুহক এৰেষ্ট কৰিছে। প্ৰহিবিশ্যন অফ চাইল্ড মেৰিজ এক্ট, যেটা একটা সেন্ট্রাল অ্যাক্ট, আমি সবাই জানো এটা সেন্ট্রাল অ্যাক্ট। এই সেন্ট্রাল অ্যাক্টটোৰ আজিলৈকে একটা রুল প্রিপেয়ার করা নহল। আমি সবাই জানো এটা অ্যাক্ট যদি ইমপ্লিমেন্টেশন কৰিব লাগে সেই অ্যাক্টৰ একটা রুল লাগে। রুলটো 2006 চনত গঠন হোৱা এটা অ্যাক্টৰ রুলটো বনোৱাটো দায়িত্ব হল স্টেট গভৰ্ণমেণ্টৰ। কিন্তু স্টেট গভৰ্ণমেণ্টে 2006 চনৰ পৰা 2023 চনলৈকে আজিলৈকে সেই প্ৰহিবিশ্যন অফ চিলড্ৰেন এক্টৰ রুলটো প্ৰিপেয়াৰ নকৰিলে। রুলটো যদি প্ৰিপেয়াৰ নকৰে, রুল প্ৰিপেয়াৰ নকৰাকে আমি এক্টটো ইমপ্লিমেন্টেশন কৰিব নোৱাৰো। আৰু এই বিগত ইমান বছৰ যে রুলটো প্ৰিপেয়াৰ নহল তাৰ কাৰণে দায়ী কোন হ'ব? আমি বেসিক কথাত আহিব লাগে যে আজি যিখিনি মানুহক সোমাই দিয়া হল রুলটো প্ৰিপেয়াৰ কৰাৰ কাৰণে এইটো রুল প্ৰিপেয়াৰ কৰিবলৈ ষ্টেট এছেম্বলি কৰিব লাগিব। ষ্টেট এছেম্বলি আজিলৈকে রুল প্ৰিপেয়াৰ কিয় কৰা নাই? আৰু আমি যিকেইটা সেকশন 375 হওক, আমি দেখিছো 375 পস্কো এক্ট 717 সেকশন যিবিলাক লগোৱা হৈছে এইবিলাক প্ৰপাৰলি ইমপ্লিমেন্টেশন হৈছে না নাই? এই প্ৰপাৰলি ইমপ্লিমেন্টেশন সিআরপিসিৰ যিখিনি এক্ট ভায়োলেশন কৰিছে, যেনেকৈ ধৰণে ঘোষণা কৰা হল, মানুহক জেলত দিয়া হল, আজি তাৰ ভিতৰত আমি দেখিছো 2253 জন মানুহ এতিয়ালৈকে জামিনত ওলাই গল। যিবিলাক মানুহৰ পইচা আছে হাইকোর্ট কৰিছে, জামিন পাই আছে। যিবিলাক মানুহ দুখীয়া হাইকোর্টত আহিব পৰা নাই, নন বেলেবল সেকশন তলত ইমপ্লিমেন্ট হোৱা নাই, এইবিলাক মানুহৰ কি অৱস্থা হৈছে? আমাৰ রুল প্ৰিপেয়াৰ কৰোঁতে আমি যেহেতু এটা আমি আইন বনোৱা বডি, যি বডি আমি আইনৰ ওপৰত কথা কৈ আছো, কিন্তু আইনটো আমি
জবৰদস্তি ইমপ্লিমেণ্ট কৰিবৰ কাৰণে যি কায়দাৰ আমি ইমপ্লিমেণ্ট কৰিব বিচাৰিছোঁ দেখিছোঁ বাস্তৱ ক্ষেত্ৰত সেই বস্তুটো হৈ উঠা নাই এৱাৰনেছ কিমানখিনি কৰা হৈছে এই ৰুল আমাৰ এই এক্টটো প্ৰিপেৰেশ্যনৰ কাৰণে কিমানখিনি ৱাইডলি আমি এডভাৰটাইজ কৰিছোঁ বা আমি পাব্লিকক এৱাৰ কৰিছোঁ আমি দেখিছোঁ যে CRPC 468 ডাইৰেক্টলি মুখ্যমন্ত্ৰী ভায়োলেশ্যন কৰিছে যেনে ধৰণৰ অৰ্ডাৰ দিয়া হয় ইয়াৰ আগত বহুত দেখিছোঁ আমি কালচাৰবিলাক দেখিলোঁ কেতিয়াবা বুলডোজাৰ চলোৱা হয় আইনৰ কোনো বালাই নাই কেতিয়াবা পুলিচৰ আজি এৱাৰ্ড পাইছে ৰাষ্ট্ৰপতিৰ পৰা পুলিচ অসম পুলিচে এৱাৰ্ড পাইছে বুজি নাপাওঁ পুলিচ থাকোঁতে থানা জ্বলি যায় পুলিচে ইলিগেল এনকাউণ্টাৰ কৰে পুলিচে বুলডোজাৰ চলায় পুলিচৰ হাতৰ পৰা শ মানুহ পলাই গুচি যায় তাৰপিছতে এই পুলিচে কিহৰ ওপৰত বেছ কৰি ৰাষ্ট্ৰপতিৰ পুৰস্কাৰ পায় আমি বুজি পোৱা নাই আমি যদি এইবিলাক চাওঁ আজি অৰুণোদয় আঁচনি দিয়া হৈছে আজিলৈকে এতিয়া প্ৰায় 17 লাখ মানুহে অৰুণোদয় পাই আছে এই 17 লাখ মানুহৰ 1000 টকাকে দিলে 170 crores এতিয়া আমি মান্থলি দিব লগা হয় আৰু নতুনকে যেটো টাৰ্গেট সেট কৰা হৈছে যে 1250 টকাকে দিয়া হ'ব আৰু 27 লাখ মানুহ টাৰ্গেট কৰা ধন্যবাদ আৰু 27 লাখ মানুহ টাৰ্গেট কৰা হ'ব 337.50 crore আমি মান্থলি দিব লাগিব এই হিতাধিকাৰী সৃষ্টিৰ জৰিয়তে আমি সমাজত আমি কি এস্টাবলিশ কৰিব বিচাৰিছো আজি ধান খেতি মানুহ কৰা বন্ধ কৰিছে আজি মানুহ ধান খেতি কৰা বন্ধ কৰিছে খেতি নকৰে আজিকালি মানুহ কিহৰ কাৰণে নকৰে যি অৱস্থা সৃষ্টি হৈছে মাইক্ৰ ফাইনেন্সৰ জৰিয়তে যেটো 18 কোটি টকা দিয়া হ'ল অসমৰ ডেভেলপমেন্টৰ ক্ষেত্ৰত কি কৰা হ'ল এটো এনকাৰেজ কৰা নহল নে তোমালোকে বিল লোন ললে পেমেন্ট কৰিব নালাগে স্কুলৰ কথা কোৱা হৈছে শিক্ষাৰ মানৱ সম্পদ গঢ়াৰ কথা কোৱা হৈছে মানৱ সম্পদ ক'ত গঠন কৰি আছে শিক্ষাৰ ক্ষেত্ৰত যেটো বৰ্তমান অৱস্থা সৃষ্টি হৈছে দুটা ক্লাছৰ সৃষ্টি হৈ গৈছে ধন্যবাদ আজি ৰেশনালাইজেশন পোষ্টৰ কথা কোৱা হৈছে হ'ব ধন্যবাদ আৰু বহুত স্পিকাৰছ আছে ধন্যবাদ আপোনাৰ দলৰ আৰু আছে স্পিকাৰ এজন থ্যাংক ইউ হ'ব তো ধন্যবাদ আমি সময়টো আৰু কেইজনমান স্পিকাৰ যেহেতু আছে আমি অলপ সময়টো আজি বঢ়াই লৈছোঁ সদনৰ সন্মতি সাপেক্ষে শ্ৰীমতী সুমন হৰিপ্ৰিয়া 3 মিনিটত শেষ কৰি দিব হয় স্যার 10 মিনিটত হয় অধ্যক্ষ মহোদয় ৰাজ্যপালৰ বাজেটৰ ভাষণৰ ওপৰত যেটো আস্থা ধন্যবাদ সূচক প্ৰস্তাৱ ৰাখিছিল ৰূপক শৰ্মা ডাঙৰীয়াই সেই প্ৰস্তাৱৰ সমৰ্থনত মই ক'বলৈ ওলাইছো যে প্ৰথমতে যেতিয়া মই দিল্লী ইউনিভাৰ্চিটিত পঢ়িছিলোঁ গৈছিলোঁ আজি বহু বছৰৰ আগত তেতিয়া মোক সুধিছিল যে ক'ৰ পৰা আহিছে আমি কওঁ অসমৰ পৰা যে অসম ক'ত কাহা হে অসম কিন্তু এতিয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিল্লীৰ ৰাজপথত বিজ্ঞান ভৱনত ৰাষ্ট্ৰপতি ভৱনৰ সন্মুখত পাৰ্লিয়ামেণ্টৰ মাজমজিয়াত অসমক জিলিকাই তুলিছে অসমৰ গৌৰৱময় ঐতিহ্য অসমৰ ইতিহাস এতিয়া বিশ্বৰ মানচিত্ৰত গতিকে তেনে মুখ্যমন্ত্ৰী আজি আমি গৌৰৱান্বিত হ'ব লাগে আৰু সমগ্ৰ বিৰোধী আজি প্ৰস্তাৱ ল'ব লাগিছিল এনেকুৱা মই গৌৰৱময় বিধানসভাৰ মুখ্যমন্ত্ৰী এনেকুৱা মই দেখা নাই এতিয়া আমাৰ সকলোকে ডাঙৰ কথা যেতিয়া আমি দিল্লীত গৈছিলোঁ গোটেই টিম লৈ পেলাই তেতিয়া আমাৰ সকলো লগ বন্ধু ওলাই আহিছিল যে ইয়ে লাচিতৰ ফটো আপোনালোকৰ বীৰ লাচিতৰ ফটো জিলিকি আছে কিন্তু কিমান গৌৰৱ কৰোঁ আমি আমাৰ মুখ্যমন্ত্ৰীক লৈ পেলাই অধ্যক্ষ মহোদয় আজি স্পষ্ট হৈ গৈছে এটা কথা যে আমাৰ অসমত এতিয়া শান্তি উন্নয়ন আৰু প্ৰগতিৰ এয়া যাত্ৰা এয়া বাজেট অধিৱেশনৰ এয়া গভৰ্ণৰ স্পীচত কোৱা কথা নহয় ইয়াক সত্য প্ৰমাণ হৈছে আৰু তাৰ লগে লগে অধ্যক্ষ মহোদয় ৰাইজৰ মনত আত্মবিশ্বাস আস্থা আৰু শক্তিৰ সঞ্চাৰ হৈছে এইবিলাক ডাটা আছে আমাৰ অপজিশ্যনে কথাই কথাই ডাটা ওলায় কিন্তু মই যদি ডাটা ওলাওঁ আমাৰ কিমান ৰাস্তা হৈছে কিমান দলং হৈছে হাজো সমষ্টিতে কথাই কওঁ
যে মই যদি আপোনালোকৰ সময় কমি যাব, আপোনালোকৰ সময়ো মই মোকে লাগিব ক'বৰ কাৰণে। আজি প্ৰথমতে খৌৰামুৰিত মোৰ ৰাস্তা নাছিল, ছোৱালীৰ বিয়া হোৱা নাছিল, কান্দি কান্দি গৈছিল। গতিকে সেই দলং হ'ল, ৰাস্তা হ'ল, আৰু প্ৰতিটো ৰাস্তাতে আপুনি দেখা পাব যে আমাৰ PWD ডিপাৰ্টমেণ্টৰ ফলক লাগি আছে। সৌৰ বিভাগৰ কথা কওঁ, শক্তি বিভাগৰ কথা কওঁ, যেতিয়া আমাৰ ঘৰে ঘৰে কানেকশ্যন লাগিছে লাইটৰ, এতিয়া কোনোবাই কৈছে যে আমাৰ শক্তি বিভাগৰ মন্ত্ৰীক কিয় সুধিব লাগিব যে আমাৰ পইচা ক'ত আহিছে বা কেনেকুৱা ধৰণৰ খৰচ হৈছে। প্ৰথমতে আমি আপোনালোকৰ চৰকাৰৰ দিনত আমি লছত চলি আছিলোঁ, এতিয়া আমি শক্তি বিভাগে আজি লাভৰ মুখ দেখিবলৈ পাইছে। আপোনালোকে ভাবিব নোৱাৰা কথা, ঘৰে ঘৰে যেতিয়া লাইটৰ কানেকশ্যন লাগে, পানীৰ কানেকশ্যন লাগি গৈছে, যে এইটোকে উন্নয়নৰ খতিয়ান আমি হাজাৰটা দিব পাৰিম। গতিকে তেনেহেন মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সবল নেতৃত্ব, তেখেত সফল হৈছে। আমাৰ মুখ্যমন্ত্ৰী ইজ কমিটেড টু দ্য পাব্লিক। ৰাইজৰ আস্থা বিশ্বাসৰ তেখেত বিশ্বাসভাজন হ'ব পাৰিছে। গতিকে মই বিচাৰিম যে আমাৰ অপজিশ্যনৰ কথা আজি মই জানিব মই বিচাৰিছোঁ যে তেওঁলোকে কওক যে বিধৱা যিটো আমাৰ বাল্য ইনফেণ্ট মৰ্টেলিটি হৈ আছে, সেই ইনফেণ্ট মৰ্টেলিটি আপোনালোকে নীতি আয়োগৰ যদি ৰিপৰ্ট চাই দেখিবলৈ পাব, সেই ইনফেণ্ট মৰ্টেলিটি কিন্তু সকলোতকৈ বেছি আপোনালোকৰ ধুবুৰী, বৰপেটা আৰু কাছাৰত। নীতি আয়োগৰ ৰিপৰ্ট পঢ়িব আপোনালোকৰ স্পীচত আপোনালোকে উল্লেখ কৰিব লাগিছিল যে বেটাৰমেণ্ট যিটো ডেথ হৈ আছে, যে ইনফেণ্ট মৰ্টেলিটি যিখিনি হৈ আছে, তাৰ কাৰণে আপোনালোকৰ চকুলো টুকা নাই। সেই মহিলাৰ যিটো পুষ্টিহীনতাত ভুগিছে, যে সেই মহিলাগৰাকী এনিমিয়াত ভুগিছে, সেইটো আপোনালোকে উল্লেখ কৰা নাই। সেই মহিলাৰ যদি চকুলো আপোনালোকে দেখিবলৈ পোৱা নাই, তাক কেনেকৈ আপোনালোকে যে বাল্য বিবাহৰ কথা ক'বলৈ আহিছে। যেতিয়া আপোনালোকৰ নিজৰ নিজৰ সমষ্টিবিলাকত ইনফেণ্ট মৰ্টেলিটি ৰেট ডাটা চাব, আপোনালোকে ডাটা উলিয়াওক, আপোনালোকে পটককৈ ডাটা ওলায়। এইখিনি ডাটা উলিয়াওকচোন, নীতি আয়োগৰ ডাটা উলিয়াওক আপোনালোকে। ধুবুৰী, কাছাৰ, বৰপেটাত ডাটা ওলাওক, মোৰ হাতত ডাটা আছে, আই কেন ফাৰ্নিছ দ্য স্পীকাৰ। গতিকে মই বিচাৰিম যে আপোনালোকে চাকৰিৰ কথা কৈছে, অধ্যক্ষ মহোদয়, যে আমাৰ ডেভেলপমেণ্ট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ। আমাৰ ভৰতনাথ ডাঙৰীয়াই কালি নিজে আখ্যা দিছে ইমানখিনি চাকৰি আমি দিলোঁ বুলি, আৰু চাকৰি পৰ্যায়ক্ৰমে হৈ আছে। আমি আমাৰ প্ৰতিশ্ৰুতি পালন কৰিবলৈ গৈ আছোঁ। আমাৰ মুখ্যমন্ত্ৰী মহোদয় সফল এইকাৰণে হৈছে যে তেখেতে কথা মতে কাম কৰে, আপোচ নকৰে, দুৰ্নীতিক প্ৰশ্ৰয় নিদিয়ে, আৰু যিখিনি আমাৰ মেনিফেষ্টৰ প্ৰতিটো কথা আখৰে আখৰে পালন কৰি আছে। সেইকাৰণে আমাৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী অকল অসমতে নহয়, বাহিৰতো জনপ্ৰিয়। অধ্যক্ষ মহোদয়, ধন্যবাদ। হয়, মই চাকৰিৰ কথা লাষ্ট কৰিলোঁ যে আজি অসমত আমাৰ পৰমানন্দ ৰাজবংশী ডাঙৰীয়াই সিদিনাখন কৈছে যোৱাকালি যে আমাৰ এটা গৰুসুটি নহয়, এনেকুৱা গৰুসুটি আমি ঢেৰ কৰিবলৈ গৈ আছোঁ। মুখ্যমন্ত্ৰী মহোদয়ৰ ওচৰত আমাৰ বিৰোধী সদস্য কেইজন গৈছে যে ছাৰ আমাৰ এইখিনি নিবনুৱা, এইটো আমাৰ প্ৰজেক্ট। আমিতো আমাৰ শাসক দলৰ আমি সদস্যসকল গৈছোঁ যে আমাক ছাগলী ফাৰ্ম লাগে, আমাক গৰুৰ খুঁটি লাগে, আমাক তেওঁলোকক আনএমপ্লয়মেণ্ট দূৰ কৰিবৰ কাৰণে এইখিনি প্ৰজেক্ট লৈ গৈ আছোঁ। কেইজন বিৰোধী সদস্য এতিয়ালৈকে মুখ্যমন্ত্ৰীৰ ওচৰত গৈছে আনএমপ্লয়মেণ্ট দূৰ কৰিবৰ কাৰণে প্ৰজেক্ট লৈ পেলাই? গতিকে ঘৰিয়ালৰ চকুলো এটা বিধানসভাত টুকিলে নহয়। আৰু তেওঁলোকে বেদখলৰ কথা কৈছে। অধ্যক্ষ মহোদয়, এয়া মাটি অকল আমাৰ নহয়, অধ্যক্ষ মহোদয়, আমাৰ বীৰসকলৰ বলিদান আছে, শৰীৰৰ তেজ আছে, সেই তেজৰ ভূমিৰ পৰা তেওঁলোকে হৈছে। গতিকে সেই ভূমি বেদখল মুক্ত কৰিবৰ কাৰণে তেওঁলোকে আমাৰ লগত আজি সমানে আগবাঢ়ি যাব লাগিছিল। অধ্যক্ষ মহোদয়, গতিকে মই আমাৰ মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ যে এনেকুৱাখন সবল চৰকাৰ দিয়াৰ বাবে। লৰেন্স ইছলাৰী मानगोनां बुंथिगिरि, आसामनि रायजो बेंगिरिनि जे बिबुंथि, बे बिबुंथिखौ आङो मदद होनानै बाथ्रा बुंनो थाखाय आखायाव लादों। অসমৰ সন্মানীয় ৰাজ্যপাল ডাঙৰীয়াৰ যিটো ভাষণ মই পূৰ্ণ সমৰ্থন জনাইছোঁ, আৰু চৰকাৰৰ যি কাম কাজ, চৰকাৰে লোৱা যিবিলাক আঁচনি, এইটো স্পষ্টভাৱে আমি ৰাজ্যপালৰ ভাষণত আমি দেখিবলৈ পাইছোঁ। আমাৰ যি চৰকাৰ, এই চৰকাৰে ইতিহাস আৰু সংস্কৃতিৰ পৃষ্ঠপোষকতা কৰি আছে, আৰু সেই ধৰণৰ চৰকাৰে কিছুমান আঁচনি লৈছে, যি ধৰণৰ এতিয়া অসমীয়া যি সংস্কৃতিৰ প্ৰতীক গামোচাখন GHATAK কৰি গামোচা উৎপাদনৰ পৰা ৰোধ কৰাৰ লগতে ৰাজ্যখনৰ শিপিনীসকলৰ বিশেষভাৱে উপকৃত কৰিছে। এটা সময় আছিল আমাৰ বোৱনী শিপিনীসকলে
বহুত কষ্টৰ মাজেৰে গামোচা বৈছিল, বিভিন্ন কাপোৰ বৈছিলে, কিন্তু বাহিৰৰ ৰাজ্যৰ পৰা অহা যিবিলাক গামোচা, বিশেষকৈ বিহাৰ আৰু ইউপিৰ পৰা অহা যিবিলাক গামোচা, এই গামোচাবিলাকে বজাৰ দখল কৰিছিল আৰু খুব সস্তীয়াভাৱে, খুব কম মূল্যত যিহেতু তেওঁলোকে বিক্ৰী কৰে, কাৰণ মেচিনত বোৱা কাপোৰ। গতিকে আমাৰ বোৱনী শিপিনীসকল বহুত চিন্তা কৰিব লগা হৈছিল। আমি ইমান কষ্টৰে কাপোৰ বওঁ, কিন্তু উচিত মূল্য আমি নাপাওঁ। বিহাৰ আৰু ইউপিৰ পৰা অহা মেচিনৰ যি গামোচা, এই গামোচাবিলাক বজাৰ দখল কৰিছিল। এতিয়া আমাৰ যি চৰকাৰ, সেই চৰকাৰে গামোচাখন AJTAK কৰাৰ পিছত এতিয়া আৰু তেনেকুৱা বাহিৰা ৰাজ্যত বা তেনেকুৱা আন কোনোবাই এই বজাৰ তেওঁলোকে ল'ব নোৱাৰিব, তেওঁলোকে তেনেকুৱা ধৰণৰ উৎপাদন কৰিব নোৱাৰিব, যাৰ ফলত আমাৰ বোৱনী শিপিনীসকলৰ লাভ হ'ব। আমি দেখিবলৈ পাইছোঁ যে ৰাজ্যপালৰ ভাষণত সামাজিক বিধি নিৰ্মূলকৰণৰ যি আঁচনি চৰকাৰৰ, এই চৰকাৰৰ আঁচনিটো আমি স্পষ্টভাৱে দেখিছোঁ। 2023 চনৰ 2 মাৰ্চ পৰ্যন্ত NDPS আইনৰ অধীনত 5191টা গোচৰ পঞ্জীভুক্ত কৰা হৈছে আৰু বুজন পৰিমাণৰ ড্ৰাগছৰ সৈতে 8632 গৰাকী অধিক ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে। 2022 বৰ্ষৰ 31 ডিচেম্বৰলৈকে অসম আৰক্ষীয়ে মানৱ সৰবৰাহৰ 2003টা গোচৰ পঞ্জীয়ন কৰাৰ লগতে 173 জনক আটক কৰিছে আৰু 358 গৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আমি এই সময়ত বৰ্তমানত বহু কথা আমি পাতি আছো, ড্ৰাগছ গাঁৱে নগৰে চহৰে এতিয়া ড্ৰাগছৰ বহুত বেহা বেপাৰ চলি আছে। সঁচাকৈ আমাৰ সমাজখনক বহুত ক্ষতিগ্ৰস্ত কৰিছে। স্কুলীয়া ছাত্ৰ ছাত্ৰী তেওঁলোকেও ব্যৱহাৰ কৰাটো আমি দেখিবলৈ পাওঁ। এনেকুৱা অবাধভাৱে আমাৰ ৰাজ্যখনত চলিছে। তো এনেকুৱা সময়ত আমাৰ যি চৰকাৰ, সেই চৰকাৰে বলিষ্ঠ পদক্ষেপ লৈ পেলাই এনেকুৱা ধৰণৰ কেছ কৰি পেলাই এতিয়া যে কৰায়ত্ব কৰিছে আৰু উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে, সঁচাকৈ চৰকাৰৰ যি পদক্ষেপ, এই পদক্ষেপটো আমি প্ৰশংসা কৰিব লাগিব। যি কথাটো আমি ৰাজ্যপালৰ যি ভাষণ, ইয়াত আমি দেখিবলৈ পাইছোঁ। আমাৰ ৰাজ্য চৰকাৰে ৰাজ্যিক অৰ্থনীতিৰ সবলীকৰণৰ কাৰণেও কাম কৰি আছে। অসমৰ অৰ্থনীতিৰ আমূল পৰিৱৰ্তনৰ বাবে চৰকাৰখনে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে। কৃষকসকলক সুখী কৰা আৰু উদ্যোগপতিসকলৰ বাবে অনুকূল পৰিৱেশৰ সৃষ্টিকে সামৰি সকলো দিশতে অসমৰ অৰ্থনীতিৰ এতিয়ালৈকে অব্যৱহৃত সম্ভাৱনীয়তাসমূহৰ পূৰ্ণ ব্যৱহাৰৰ লক্ষ্যৰে বৃহৎ সংখ্যক ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিছে। সামাজিক সুৰক্ষাৰ ব্যৱস্থা চৰকাৰখনে কৰিছে। যেনেকৈ অৰুণোদয় আঁচনিৰ অধীনত মাহিলী অৰ্থ সাহায্য পৰিমাণ 2022 অক্টোবৰৰ পৰা 1000 টকাৰ পৰা 1250 টকালৈ বৃদ্ধি কৰা হৈছে। ইয়াৰ দ্বাৰা ৰাজ্যখনৰ 17 লাখৰো অধিক পৰিয়াল উপকৃত হৈছে। এই আঁচনিৰ অধীনত হিতাধিকাৰীৰ সংখ্যা 27 লাখলৈ বৃদ্ধি কৰা হ'ব বুলি চৰকাৰে এটা সিদ্ধান্ত লৈছে। সঁচাকৈ এই অৰুণোদয় হোৱাৰ পিছত দুখীয়া পৰিয়ালসকলৰ বহুতো উপকৃত হৈছে। বহুত তেনেকুৱা মানুহ আছে যিসকলে কোনো ব্যৱস্থা কৰিব পৰা নাছিলে। বিধৱাসকল আছে, ইয়াত ডাইভৰ্চি মহিলাসকল আছে, আমাৰ এনেকুৱা পিছ পৰি থকা বহু শ্ৰেণীৰ মানুহ আছে। তেওঁলোকে এই অৰুণোদয় আঁচনি পোৱাৰ পিছত এতিয়া অলপ হ'লেও তেওঁলোকে সকাহ পাইছে, যি কথাটো আমি ৰাজ্যপালৰ ভাষণত দেখিবলৈ পাইছোঁ। मानगोनां बुंथिगिरि जे BTC हालाम एबा कार्बि आंलं एबा डिमा हासावबो सरकारा दिनै सोलोंथाइ बिथिंखौ जौगाहोनो थाखाय गोबां रोखोमनि हाबाफारि लानायखौ जों नुनो मोनदों। जेरै BTR ओनसोलाव 935 सा मानसिफोरनो टेटनि जाहै दिनै लेङाइ फोरोंगिरि थिसननाय बेबायदि हाबाफारिखौ BTR ओनसोलाव खालामनायखौ जोङो नुनो मोनदों। चिरां, बाक्सा, उदालगुरि जेराव बर' फोरोंगिरिफोरनि थाखाय डाइटनि कुनु ट्रेनिंनि बेबस्था गैयामोन, बे बेबस्थाखौ खालामनो थाखाय जों आसाम सरकारा जि हाबाफारि लादों, बे बाथ्राखौ जोङो रायजो बेंगिरिनि बिबुंथियाव जों नुनो मोनदों। उदालगुरिनि भेरगाव पलिटेकनिक गायसननाय बायदिसिना जे हाबाफारि, बे हाबाफारिखौ नुदों। गोबाव सम BTR ओनसोलाव मोनसे जोंहा दाबि दङमोन जे
जाहाथे बहाय मेडिकेल कलेज जायो दा बे सरकारनि दिनाव क'क्राझाराव गोदानै मोनसे मेडिकेल कलेज लुफुंजाबाय आरो बेयो सोलिगासिनो दं फैगौ सेप्तेम्बर दानाव मेडिकेल कलेजनि जे क्लास बे क्लासा जागोन बेखौ जोङो नुनो मोनदों बेबायदिनो बिटिआर हालाम एबा गुबुन गुबुन सिक्सिडुलावबो सरकारा गुबुन गुबुन जे हाबाफारि लानाय बे हाबाफारि लानायखौ नुदों অৱশেষত মই ৰাজ্যপালৰ যি ভাষণ সমৰ্থন জনাই মোৰ বক্তব্য মই ইয়াতে সামৰি মাৰিছো ধন্যবাদ শ্ৰী অখিল গগৈ শ্ৰদ্ধেয় অধ্যক্ষ মহোদয় ৰাজ্যপাল ডাঙৰীয়াৰ ভাষণটোৰ আচলতে মূল শব্দ কেইটামান আছে যিকেইটা শব্দক লৈ গোটেই ভাষণটো প্ৰস্তুত কৰা হৈছে প্ৰথমটো হ'ল নৱজাগৰণ দ্বিতীয়টো হ'ল শান্তি প্ৰগতি আৰু উন্নয়ন আচলতে এইকেইটা শব্দক লৈ আচলতে গোটেই ভাষণটো প্ৰস্তুত কৰা হৈছে এতিয়া অধ্যক্ষ মহোদয় নৱজাগৰণ যে কৈছে কেনেকুৱা ধৰণৰ নৱজাগৰণ মই তিনিটা নৱজাগৰণৰ কথা কওঁ কেনেকুৱা নৱজাগৰণ আচলতে বিজেপি চৰকাৰে আনিছে এক নম্বৰ নৱজাগৰণটো হ'ল যে বিজেপি চৰকাৰৰ দিনত ৭,৫৪৭খন চৰকাৰী স্কুল বন্ধ হৈ গৈছে এমালগেমেশ্যন বা মাৰ্জাৰ কৰি বন্ধ কৰি দিয়া হৈছে কিন্তু ইয়াত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ব্যক্তিগত ইণ্টাৰনেশ্যনেল বিদ্যালয় বান্দা ইণ্টাৰনেশ্যনেল স্কুল মুখ্যমন্ত্ৰীৰ পৰিয়ালৰ দ্বাৰা নিৰ্মাণ কৰা হৈছে এইটো কমটো নৱজাগৰণ নে নৱজাগৰণ ২ আমাৰ চৰকাৰখনৰ আজিৰ দিনটোত ধাৰ ১,৩১,২৭৩ কোটি টকা আজিৰ দিনটোত ১,৩১,২৭৩ কোটি টকা ১,৩১,২৭৩ কোটি টকা ধাৰ কিন্তু ১,৭১,২৭৩ প্লিজ প্লিজ সাইলেন্ট প্লিজ কবলৈ দিয়ক কবলৈ দিয়ক মোৰ টাইমটো অকমান ৰখাই দিয়ক অধ্যক্ষ মহোদয় এইটো হেৰি কৰি দিয়ক কৈ থাকক কৈ দিয়ক আপোনাৰ আগৰখিনি বহুতখিনি খাই দিলে না কৈ থাকক হ'ব প্লিজ সাইলেন্ট কৈ থাকক নৱজাগৰণ ২ এইটো হ'ল মই কৈ আছিলো যে এই চৰকাৰখনৰ দিনত এতিয়ালৈকে অসমৰ ধাৰ হ'লগৈ ১,৩১,২৭৩ কোটি টকা কিন্তু মুখ্যমন্ত্ৰীজনে হেলিকপ্টাৰখন নেৰে ইয়াৰ পৰা খেতিলৈ বিয়া খাবলৈ গ'লেও তেওঁ হেলিকপ্টাৰখন লৈ যায় চাৰ্টাৰ্ড বিমানখন লৈ যায় আৰু গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্ৰী আনকি এৰিয়েল ছাৰ্ভে কৰে এবিট চনৰ তো গতিকে এইটো এটা কম নৱজাগৰণ নে এইটো ২ নম্বৰ নৱজাগৰণ সাংঘাতিক ধৰণৰ নৱজাগৰণ ধাৰৰ নৱজাগৰণ ঋণৰ নৱজাগৰণ ৩ এই হ'ব প্লিজ অনাৰেবল মিনিষ্টাৰ কবলৈ দিয়ক কৈ থাকক হ'ব প্লিজ কবলৈ দিয়ক আপুনি কৈ থাকক হ'ব প্লিজ কবলৈ দিয়ক নৱজাগৰণ ৩টো ইউৰোপত নৱজাগৰণ হৈছিলে তাত একদম সাংঘাতিক ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হৈছিলে আমাৰ ইয়াৰ নৱজাগৰণৰ আটাইতকৈ ডাঙৰ প্ৰথম উদাহৰণটো ৰাজ্যপালৰ ভাষণৰ আটাইতকৈ ডাঙৰ উদাহৰণটো হ'ল কি যে গ্ৰিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কি গ্ৰিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড এটা হ'ল ৰচনা লিখি আমি গ্ৰিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত নাম ভৰালো আৰু দ্বিতীয়টো গ্ৰিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড হ'ল প্ৰধানমন্ত্ৰীৰ সন্মুখত ১০,০০০ নাচনীয়ে ১০০ কোটি টকা খৰচ কৰি নাচিব সেইটো গ্ৰিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড গতিকে এইটো হ'ল নৱজাগৰণ ৩ এতিয়া পেপাৰ লিকটো যদি গ্ৰিনিছ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত আহি যায় তেতিয়াহ'লে নৱজাগৰণ ৪ হৈ যাব তেতিয়া এতিয়া শান্তিৰ অসম হ'ব সাইলেন্ট কৈ দিয়ক কোৱা অধ্যক্ষ মহোদয় প্লিজ কবলৈ দিয়ক অধ্যক্ষ মহোদয় ২ নম্বৰ যিটো তেওঁলোকৰ টেগলাইন এইটো হ'ল শান্তিৰ অসমত এই চৰকাৰৰ দিনত এনকাউণ্টাৰ হৈছে ১৭৬টা এনকাউণ্টাৰত মৃত্যু ঘটিছে ৬১ জন এনকাউণ্টাৰত আঘাতপ্ৰাপ্ত হৈছে ১৪৫ জন অৰ্থাৎ ভুৱা এনকাউণ্টাৰ হ'ল এই চৰকাৰৰ নীতি
নাৰীৰ বিৰুদ্ধে অপৰাধত ভাৰতবৰ্ষৰ ভিতৰত এই চৰকাৰ 1 নম্বৰ, অসম চৰকাৰ 1 নম্বৰ। শিশুৰ বিৰুদ্ধে অপৰাধত অসম এই চৰকাৰৰ দিনত 9 নম্বৰ, ভাৰতৰ ভিতৰত 9 নম্বৰ। কৃষকৰ আত্মহত্যা আচৰিত ধৰণে 19 চনত 26 জন মানুহে আত্মহত্যা কৰিছিলে কৃষকে, 20 চনত 12 জনে আত্মহত্যা কৰিছিলে, আৰু 21 চন হিমন্ত বিশ্ব শৰ্মা অহাৰ পাছত 153 জন কৃষকে আত্মহত্যা কৰিছে। 153 জন লোকসভাৰ আনচাৰ। গুৱাহাটীত অপৰাধ কেনেকৈ বৃদ্ধি পাইছে? 2020 চনত হত্যা হৈছিলে 52টা, 2022 চনত হত্যা হ'ল 72টা। ধৰ্ষণ হৈছিল 2020 চনত 39টা, এতিয়া এইবাৰ 2022 চনত 62টা ধৰ্ষণ হ'ল। যৌতুকজনিত হত্যা হৈছিলে 2টা 2020 চনত, এইবাৰ 2022 চনত 11টা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ল। এই হ'ল তেওঁলোকৰ নৱজাগৰণ শান্তিৰ অসম। মুঠতে বিজেপি চৰকাৰে উচ্ছেদ, বুলডোজাৰ আৰু এনকাউণ্টাৰৰ বিনিময়ত অসমলৈ শান্তি আনিবলৈ জোৰদাৰ প্ৰচেষ্টা চলাই থকা দেখিবলৈ পোৱা গৈছে। অধ্যক্ষ মহোদয়, সাংঘাতিক ধৰণৰ তেওঁলোকৰ নৱজাগৰণ। এই হ'ল তেওঁলোকৰ শান্তিৰ অসম। অসমৰ কোনো মানুহে শান্তিত থাকিব নোৱাৰে। দুখীয়া মানুহৰ ঘৰত কোন সময়ত গৈ উচ্ছেদ কৰে, কোনো সংখ্যালঘু মানুহ শান্তিত থাকিব নোৱাৰে। ধৰ্মৰ ভিত্তিত তেওঁলোকক উচ্ছেদ কৰা হয়। সংখ্যালঘু মানুহবিলাকক দ্বিতীয় শ্ৰেণীৰ নাগৰিকত পৰিণত কৰি দিছে এই চৰকাৰে, আৰু তেওঁলোকে কয় এইখন হ'ল তেওঁলোকৰ শান্তিৰ অসম। ধন্যবাদ। আৰু প্ৰগতি, এক মিনিটত কয়। আৰু প্ৰগতিৰ অসমৰ কথা কৈছে। এই প্ৰগতিৰ অসমত প্ৰসূতি মৃত্যুৰ হাৰত অসম হ'ল ভাৰতবৰ্ষৰ ভিতৰত 1 নম্বৰত। এইটো প্ৰগতি। জন্মতে শিশুৰ মৃত্যুৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ ভিতৰত অসম 3 নম্বৰত। আৰু বহনক্ষম উন্নয়ন যিটো সূচাংক নীতি আয়োগে যিটো উলিয়াইছে, তাত কৈছে যে ক্ষুধা, খাবলৈ নোপোৱা মানুহৰ ক্ষেত্ৰত গোটেই ভাৰতবৰ্ষৰ ভিতৰত অসম হ'ল 6 নম্বৰত। দৰিদ্ৰতাৰ ক্ষেত্ৰত 7 নম্বৰত, স্বাস্থ্যৰ ক্ষেত্ৰত একেবাৰে তলৰ পৰা 1 নম্বৰত গোটেই ভাৰতবৰ্ষৰ ভিতৰত, আৰু শিক্ষাৰ ক্ষেত্ৰত তলৰ পৰা 5 নম্বৰত। অধ্যক্ষ মহোদয়, বিহুটো যে তাচ্ছিল্য সুৰত কৈছে, বিহু অধ্যক্ষ মহোদয় এইটো উইথড্ৰ কৰিব লাগে। অধ্যক্ষ মহোদয়, মোক কথাটো মোৰ বক্তব্যখিনি শেষ কৰিবলৈ বিহুটো মোৰ বাক্যখিনি শেষ কৰিবলৈ দিয়ক। অধ্যক্ষ মহোদয়, বিহুটো তাচ্ছিল্য কৰাটো অধ্যক্ষ মহোদয় হৈছে, সমাপ্ত কৰক। মই ক'বলৈ আপুনি সমাপ্ত কৰক। অধ্যক্ষ মহোদয়, মই শেষৰ কথাখিনি ক'বলৈ খুজিছো। সমাপ্ত কৰক। আজি অসমৰ গড় জনমূৰীয়া 86,000, অথচ এখন ৰাজ্য আটাইতকৈ উন্নত ৰাজ্যখনৰ গড় জনমূৰী আয় 4,31,000। অধ্যক্ষ মহোদয়, আজি অসমৰ মানুহ বাহিৰলৈ ওলাব নোৱাৰে। অনবৰতে মানুহে ভয় খাই থাকে, ক'ত গৈ টেক্স ভৰিব লাগে, ক'ত মটৰচাইকেল এখন চলাই যাব নোৱাৰে, গাড়ী এখন চলাই যাব নোৱাৰে। কৰৰ সন্তাক। অধ্যক্ষ মহোদয়, এই চৰকাৰে 2019 চনত 10 কোটি টকা কৰৰ পৰা এনেকে পৰিবহন আইন ভংগ কৰাৰ পৰা বৰ্তমান 2022 চনত 63 কোটি টকা এওঁলোকে তুলিছে। বিদ্যুৎ মাচুলৰ ক্ষেত্ৰত অসম ভাৰতবৰ্ষৰ ভিতৰত 6 নম্বৰ অধিক বিদ্যুৎ মাচুলৰ অধ্যক্ষ মহোদয়। গতিকে এই মুহূৰ্তত আমি স্পষ্টকে ক'ব খোজো, অধ্যক্ষ মহোদয়, আমি ৰাজ্যপালৰ এই ভাষণৰ যি বক্তব্য, এই বক্তব্যক আমি বিৰোধিতা কৰিছো। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত অসমক যি অৱস্থালৈ লৈ গৈছে, ইয়াক আমি অগ্নিকবি কমলাকান্ত ভট্টাচাৰ্যৰ বক্তব্যৰে কৰিব পাৰো, ধিক অসমীয়া মানুহ নহয়, অসম শ্মশান নহয় কোনে কয়। জাতীয় গৌৰৱত কমলাকান্ত ভট্টাচাৰ্যৰ বক্তব্য। ধন্যবাদ। জয় অসম, ইনকলাব জিন্দাবাদ। ধন্যবাদ। The House adjourned till 9:30 AM on 15 March 2023.
दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे
गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रे सोर रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रे सोर रजे नुजाफैखो आंनि बे गोसोनि गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साखी गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा बैफोराय रैनो बारे गलांबाय
हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा अनसुला दाजांगिला
गोसा आजोला महर गोसा नोंनो आंनि किलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाबजांगिल महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला जायखौ आं मोजां मोनो जायनि अननाय मोनदों आं बिनिफ्राय आंहा सोर थानो नोंनो सिगां नोंनो जोबथा जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो
बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 हो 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो
सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ हास्थायो नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोसोआ गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय
आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गाबहां मिनिहां थाबाय थायो होनबा आंनि गोसोआदि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव अनजालि रना गावनिखौ खोब नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै मिथिया गारानो गावखौ उनसिगां साना गारानो गुमुरखौ मिथिया गारानो गावखौ उनसिगां साना गारानो मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव
दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रे सोर रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रे सोर रजे नुजाफैखो आंनि बे गोसोनि गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा थांबाय
जावलागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा गाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नायहर हाजो हाला हायनारि सिखोला बेसे दिरै रुमु नायहर दैमा दैसा ओनसोला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा ओनसोला दाजांगिना
गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला
थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा उदाय रोङा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा मेसें थांबाय बोथोरा एरैनो बारग'लांबाय
जावलागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजाव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुनानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोसोआ गोरोन्थिया आइ आफामोननि नाव मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आं
जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनायाव
अनजालि नों मानोबा आंनि सेर सेर गावहां मिहां थाबाय थायो होनबा आंनि गोसोआ दि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै उमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो उमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव
दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि बुंसि मिनिहां माहां नायहरसि नायहरसि गाबहां माहां मोदै गसि गसि थाबायहां माहां आंजों फैसि फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रेद्रेसो रजे नुजाफैखो आंनि बे गोसोनि गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा थांबाय
खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाप बिबार नोंनि महरा अनसुला दाजांगिला
आजोलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाप बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला हा हा नोंनि महरा अनसुला दाबजांगिल' महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा रंजासुला जायखौ आं मोजां मोनो जायनि अननाय मोनदों आं बिनिफ्राय आंहा सोर थानो नोंनो सिगां नोंनो जोबथा जायखौ आं गोसो थोयो जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो
गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा बारे गोलांबाय
जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव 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 गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा
नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावो जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो जेब्लाबो खालामो नों आंखौ सैखाथारै जेब्लाबो खालामो नों आंखौ सुखुखायै मोजां मोनो आं नोंखौ नोंखौ मोनाब्ला मा जागोन नों जेबो बुजिनाय नङा नोंखौ मोनाब्ला मा जागोन नों जेबो हमदांनो हाया नोंखौ नङाब्ला आंनि जिउआ थांना थानो हानाय नङा दाबोनो नोंखौनो मोजां मोनो मिहिलांनाय गोसो जेब्लाबो बावनो हाया नोजोर नांनाय मेगन जेब्लाबो नागार हाया सिमा गैयै नोंखौ नोंखौ मोनाब्ला आं सानो थैनायनिफ्राय जेबो साबसिन जाया दायनिगिरिया आं जागोन बेवहाय नोंहा गोरोन्थि गैया रुगुं गैयै लैथोआव नोंखौ गोजौआव लांहोनो आं साना दाबोनो नोंखौनो मोजां मोनो दाबोनो नोंखौनो गोसो थोयो सिरि सिरि जेब्लाबो नोंखौ नाजानाया सिखावै जेब्लाबो नोंखौ हास्थायनाया जाफुंथों दाबोनो नोंखौनो मोजां मोनो
नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनाय नोंजों आंजों गोसो गोरोबलायनाया गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय आंनि मास्टार डिग्री फरायफुंहैनाय आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया नोंल' गोजोनै थाबाय थास'ना दानफायाव खेफा खौरां बिलाइ हरगोन आं गेजेराव गोरोन्थिफोर जायोबोला निमाहा होनांगोन बिनानाव नों आंखौ बोरैबा मोनो गोसोआ आंनि बोदोर जायो जोहोलावनि खौरां लाहैनो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया सोरबा अनसुलानि आखाइनिफ्राय मोनबाय आं जोहोलावनि गोरोन्थिनि लाइजाम सानस'नो हाया जायो आंनि बावलि गोसोआ गोरोन्थिया आइ आफामोननि मास्टार डिग्रीनि खाफालाव लिरनाय थायाबोला बबाव मोननो बिब्दिनो अबथिरा एरायलाङो आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया आइ आफामोननि नखर मिलायनायाव नोंजों आंजों गोसो गोरोबलायनाया हारानि रायजो राजाफोरखौ साखि दोननानै 5 बोसोरनि रादाय खानानै जालांबाय आसामनि जुलिया नोंनि आरो नखरनि गासैनिबो थुलुंगायाव जाबाय
अनजालि नों मानोबा आंनि सेर सेर गावहां मिनिहां थाबाय थायो होनबा आंनि गोसोआदि मा लुबैदों नों मानो जेबो मिथिया होनबा नों आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा नांगौबा नांगौ माबार बुंखा नाङाबा नाङा माबार फिनखा उन सिगांनि बाथ्रा गैया उन सिगांनि बाथ्रा गैया आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव अनजालि अनजालि रना गावनिखौ नै आंनो नांखायाबो अनजालि बिब्दिब्ला नै आं दा नोगोराव थांसै उमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारानो उमुरखौ मिथिया गारानो गावखौ उन सिगां साना गारा मानो गावखौ नों हब्रा हब्रा मानो गावखौ नों हब्रा हब्रा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव नांगौ नामा मा अनजालि नोंनो नांगौ नामा आंनि गोसोनि गोदै राव दानिया देंखो आरो मोसानाय हाबाफारि बे हाबाफारियाव दं
लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लाजिहां माहां माबा बुंसि मिनिहां माहां नायहरसि गाबहां माहां मोदै गसि थाबायहां माहां आंजों फैसि बारजों बिरदों खानाय बिलाइ फासोरा रुबै फोलाव हरदों आंनि फारसे आखाइ थाइनै माबोरै हमथाहरनो हाबावनो नोंखौ रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि मेगना अरायबो नोंखौल' नुसै रजे मेसेबना थाबोलाबो नोंखौल' नुसै जानो लोंनोबो बावलाय लांसै रजे मावनो दांनोबो बालाय लांसै गोसोआ आंनि नोंखौल' हास्थायबायसै सिमाङाव सानैजों गेलेबायसै मोखाङाव सानैजों आन्दायबायसै रजे गोसोआ आंनि जावलिया जासै रजे गोसोआ आंनि पागला जासै आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि लांदां एलबामाव बिखानि आयनायाव हरखाबै सोरनि सावगारि थाफैखो दद्रे रजे नुजाफैखो आंनि बे गोसोनि
बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हाय आदा नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा खान्थाल जागोन आथा नांगोन हिन्जाव लागोन जारला जागोन दिनै संख्रि गाबोन बानलु गस्ला लंपेन्ट दख'ना जोमग्रा ओ सानै सानै आं नाना बाना गोखा जालांबाय गोसोनि बोलो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा जाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव
नोंनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा Hijrah नोंनि महरा गेवलांफु गलाब बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नायहर हाजो हाला हायनारि सिखोला बेसे दिरै रुबु नायहर दैमा दैसा अनसुला सेंग्रा बेसेदि समायना नोंनि महरा गेवलांफु गलाब बिबार नोंनि महरा अनसुला दाजांगिला आजलि हायनारि फै अनसुलि महर गोसा फै आजोला महर गोसा नोंनो आंनि तिलतमा नोंनो आंनि सान्दो बावदिया नोंनि महरा गेवलांफु गलाब बिबार बेसे समायना बेसेबा मिनिबाला बेसे समायना बेसेबा मिनिबाला नोंनि महरा अनसुला दाजांगिला महर गोसा बेसेबा रंजासुला महर गोसा बेसेबा
जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो हाथरखि हाला मिथिखागौ रोखा रोखा जेराव दं बयबो जायखौ आं मोजां मोनो जायखौ आं गोसो थोयो बावनो नाजाब्लाबो बावनो हाया खाफालनि लिरनाया नोंजोंनो खोमा जानो हागौ बेखायनो जरायलायदों गोरोबलायदों आथा खिथा गोसोआ जायनि गोसो मोनदों आं बिनिफ्राय आंहा मा थानो नोंनो गोदान नोंनो गोजाम हे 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 oh
समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा दाहोनो हाया गारा फिसिनो हाया गारा माबोरै नोंखौ आं गोसो थोनो माबोरै नोंखौ आं हाबा लानो सिखिरि सुबुंनि जरायदाव जरायदाव जरायनायाव आंहाबो नोंखौनो जरा अरलांबाय हायाला नोंखौनो गोसो थोबाय ओ गाम्बारि बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा नामा साख्रि गैया बाख्रि गैया गावनि आथिङाव गसंनो हाया ओ माबोरै नोंखौ आं हाबा लानो माबोरै नोंजों आं रायजो जानो बिलोनि समायना सिखोला नोंहालाय आंखौनो आसा नामा नोंहालाय आंखौनो आसा